বা তেওঁ কিবা উদ্দেশ্য লৈ ইয়ালৈ আহিছে কিন্তু এই মুহূৰ্তলৈকে আচলতে সঠিককৈ ক'ব পৰা নাই তেওঁ ব্ৰহ্মপুত্ৰৰ দিশে আচলতে কিয় আহিছিল বা এই বজাৰৰ মাজেদি তেওঁ প্ৰায় আচলতে তেওঁলোকৰ ঘৰত দৈনন্দিন যিখিনি আচলতে প্ৰয়োজনীয় বস্তু এইখন বজাৰৰ পৰাই তেওঁ ক্ৰয় কৰিবলৈ একাংশ লোকে যিহেতু কৈছে গতিকে দেখা পোৱা গৈছে আৰক্ষীয়ে সন্দেহ প্ৰকাশ কৰিছে আৰক্ষীয়ে যিহেতু দেখা পোৱা গৈছে যে শেষ লোকে যে মোবাইলৰ শেষ লোকেশ্যন পাইছিল উচ্চ ন্যায়ালয়ৰ পিছফালৰ এই স্থানত ব্ৰহ্মপুত্ৰৰ পাৰত আৰু একে সময়তে ভৰিৰ জোতাৰ খোজ আচলতে ইয়াত যিহেতু দেখা পাইছে গতিকে সকলোৱে আচলতে সন্দেহ কৰিছে যে যিহেতু তেখেতৰ যথেষ্ট বয়স হৈছে ৮০ ঊৰ্ধৰ এগৰাকী ব্যক্তি গতিকে হয়তো কিবা কাৰণত তেওঁ ব্ৰহ্মপুত্ৰৰ এই দিশত আহোঁতে হয়তো পৰি যাব পাৰে গতিকে সেই সকলোখিনি দিশ এই মুহূৰ্তত চালি জাৰি চাই ইয়াত এটা অভিযান চলাইছে আৰু এই মুহূৰ্তত আচলতে SDFৰ দল পুনৰ আকৌ সাজু হৈছে তেওঁলোকে অভিযান চলাবৰ বাবে দুবাৰ ইয়া উদ্ধাৰ অভিযানৰ পৰা আমাক দেখুৱাই আছে আমাৰ সতীৰ্থ সাংবাদিক বিৰিঞ্চি কুমাৰ ডেকাই আকৌ সাজু হৈছে উদ্ধাৰকাৰী দল খন্তেক সময়ৰ বিৰতি লৈছে আৰু বিৰতি লোৱাৰ পিছত পুনৰ সাজু হৈছে বিৰিঞ্চি পুনৰ সংযুক্ত হৈছো আপোনাৰ সৈতে নিশ্চয় জয়ন্ত যে এনেধৰণে তেওঁলোকে কিছু সময় বিৰতিৰ অন্তত পুনৰ তেওঁলোকে এই স্থানত তেওঁলোকে আৰম্ভ কৰিব আৰু আৰম্ভ কৰি তিনিগৰাকীকৈ যিহেতু দুবাৰো তেওঁলোকৰ আছে তেওঁলোকে ব্ৰহ্মপুত্ৰৰ গভীৰতাত গৈ চাব আৰু যদিহে এই স্থানত তেওঁলোকে কোনো ধৰণৰ একো সম্ভেদ নাপায় তেতিয়াহ'লে তেওঁলোকে পুনৰ কাছাৰীৰ দিশেৰে গৈ তেওঁলোকে শৰাইঘাট দলঙৰ সমীপলৈকে আচলতে তেখেতসকলে এটা নিৰ্দিষ্ট লক্ষ্য নিৰ্ধাৰণ কৰি লৈছে যে তালৈকে তেওঁলোকে পাৰে যে ক'ৰবাত কোনো স্থানত হয়তো তেওঁৰ যিহেতু কাপোৰ পিন্ধি আছে বুলি কোৱা হৈছে যিসকল অভিযানকাৰী দল তেওঁলোকে কৈছে যে সেই কাপোৰ হয়তো কোনোবা হুল বা কিবা গছৰ দানি বা এনেকুৱাত হয়তো লাগি ধৰিব পাৰে গতিকে তেওঁলোকে পাৰে এই মুহূৰ্তত আকৌ পুনৰ যাবৰ বাবে এই মুহূৰ্তত তেওঁলোকে প্ৰস্তুতি আৰম্ভ কৰিছে কিন্তু আচলতে কি কাৰণে এগৰাকী ৰমেন বৰুৱাই এনেধৰণৰ ব্ৰহ্মপুত্ৰৰ ইমান আচলতে কাষলৈকে আহিছিল সেইটো এই মুহূৰ্তলৈকে আচলতে কোনেও ভাবিব পৰা নাই গতিকে এগৰাকী বয়োজ্যেষ্ঠ লোক এগৰাকী স্বনামধন্য শিল্পী গতিকে তেওঁ কি কাৰণত আচলতে ব্ৰহ্মপুত্ৰৰ ইমান সমীপলৈকে আহিল বা কি কাৰণত তেওঁ ব্ৰহ্মপুত্ৰত পৰি যোৱা এটা অৱস্থা হ'ল গতিকে সেই সকলোখিনি কথা যিহেতু আৰক্ষীয়ে নিজাববীয়াকৈ এই মুহূৰ্তত তদন্ত কৰি আছে কিন্তু কালি নিশাৰ ভাগৰ কথা যদি কোৱা হৈছে জুবিন গাৰ্গে নিজে আহি উদ্ধাৰ অভিযানকাৰী দলৰ লগত তেওঁ সহযোগিতা কৰিছে নিজে কামাখ্যা পৰ্যন্ত তেওঁ বিচাৰিছে আৰু তাৰ পাছত দেখা পোৱা গৈছে নিশা বহু দেৰিলৈকে আচলতে SDRFৰ দলো ইয়াত নিৰীক্ষণ কৰিছে তেওঁ জোতাৰ খোজ নিৰীক্ষণ কৰিছিল যে কেনেধৰণে ইয়াত আহি পৰি যাব পাৰে গতিকে SDRFৰ যিগৰাকী বিষয়া তেওঁ কৈছে যে তেওঁ যিহেতু বয়স হৈছে জোতা পিন্ধি আছিল কাপোৰ আছিল গতিকে তেওঁ হয়তো পানীত পৰি যোৱাৰ পিছত উঠি আহিব নোৱাৰিল গতিকে তেনেধৰণৰ এটা পৰিস্থিতি হ'ব পাৰে বুলি কৈছে এই মুহূৰ্তত এয়া দেখিছে যে দুবাৰো সাজু হৈছে ব্ৰহ্মপুত্ৰৰ গভীৰতাত গৈ অভিযান চলাবৰ বাবে আৰু দেখা পোৱা গৈছে যে উচ্চ ন্যায়ালয়ৰ পথত যি CCTV কেমেৰা আছে সেই CCTV কেমেৰাত স্পষ্ট হৈছিল যে এযোৰ বগা সাজ পিন্ধি জোতা পৰিধান কৰি তেওঁ লতাশিলৰ যি গণেশ মন্দিৰ আছে গণেশ মন্দিৰৰ দিশে তেওঁ আহিছিল কিন্তু অহাৰ পাছত সেই বজাৰৰ যি আচলতে তলেদি যিটো পথ আহিছে সেই পথেদি তেওঁ নামি আহিছিল কিন্তু তেওঁ আচলতে উদ্দেশ্যটো কি আছিল সেই সময়ত তেওঁ বজাৰ কৰিব আহিছিল নে কাৰোবাক লগ ধৰিব আহিছিল নে তেওঁ আচলতে অকলশৰে থকাৰ বাবে তেওঁ খোজকাঢ়িবৰ কাৰণে আহিছিল সেই সকলোখিনিকে এই মুহূৰ্তলৈকে কোনেও নাজানে কিয়নো কালি তেওঁ যিগৰাকী ভাতৃ তেওঁ কৈছে যে তেওঁ কাকো ঘৰৰ পৰা যেতিয়া ওলাই যায় তেওঁ কাকো একো নকয় তেওঁ নিজাকে ওলাই যায় আৰু নিজে সেই ঘৰত সোমায় গতিকে এই ক্ষেত্ৰত অসুবিধা হৈছে পৰিয়ালৰ লোকসকলৰ কাৰণে যে কি কাৰণে তেওঁ ব্ৰহ্মপুত্ৰৰ দিশত যাব লগা হ'ল কি কাৰণে ব্ৰহ্মপুত্ৰ দিশত তেওঁ আহিছিল সেই সকলোখিনি কথা এই মুহূৰ্তত বুজাত সকলোৰে অসুবিধা হৈছে কিন্তু একে সময়তে লতাশিল থানাৰ আৰক্ষী বা SDRFৰ দল এই মুহূৰ্তত তেওঁৰ সন্ধান যিহেতু অভিযান অব্যাহত ৰাখিছে গতিকে সকলোৱে আশা কৰিছে যে এনেধৰণৰ যাতে সুকলমে যাতে এগৰাকী বিশিষ্ট সংগীত পৰিচালক ঘৰলৈ সুকলমে যাতে উভতি আহে সকলোৱে আশা কৰিছে সকলোৱে আশা কৰি দুটাকৈ তেওঁলোকৰ পৰিয়ালৰ ফোন নম্বৰ যিহেতু দিছে হয়তো তেওঁ ব্ৰহ্মপুত্ৰৰ দিশে আহিছিল কিন্তু ইয়াৰ পৰা হয়তো তেওঁ উভতি গৈছিল কোনোবা বেলেগ স্থানত তেওঁ হয়তো যিহেতু ৮০ ঊৰ্ধৰ এগৰাকী ব্যক্তি তেওঁ হয়তো কিছু কথা পাহৰি যাব পাৰে গতিকে হয়তো বেলেগ স্থানলৈকো যাব পাৰে গতিকে কোনো লোকে যদি সেই ৰমেন বৰুৱা শিল্পীগৰাকী যদি দেখিছে তেতিয়াহ'লে ততালিকে তেওঁলোকৰ পৰিয়ালৰ লগত যোগাযোগ কৰিব কৈছে আৰক্ষীৰ লগত যোগাযোগ কৰিবলৈ কোৱা হৈছে গতিকে এই ক্ষেত্ৰত যে সকলোৱে আশংকাহে কৰিছে এই মুহূৰ্তত যে ক'ব নিশ্চিত তথ্য এইটো নহয় যে তেওঁ ব্ৰহ্মপুত্ৰতে পৰি গৈছে বা কোনোবা স্থানত গুচি গৈছে এই কথাটো নিশ্চিত নহয় কিন্তু সকলোৱে আশংকা কৰি সমগ্ৰ ঘটনাই এটা গভীৰ ৰহস্যৰ মাজত সোমাই পৰিছে বিৰিঞ্চি আৰু আনুমানিক আৰু সন্দেহৰ ভিত্তিত বা আশংকা কৰি ব্ৰহ্মপুত্ৰত পৰাৰ আশংকা কৰি এই অভিযান বৰ্তমান চলাই থকা হৈছে বিৰিঞ্চি আপুনি সংযুক্ত হৈ থাকিব বিভিন্নজনৰ মন্তব্য আছে এই খবৰ লাভ কৰাৰ লগে লগে সকলোৱে আশ্চৰ্য প্ৰকাশ কৰিছে সকলোৱে এই মুহূৰ্তত উদ্বিগ্ন হৈ আছে দীপেন বৰুৱা ভাতৃ দীপেন বৰুৱাৰ মন্তব্য আছে জুবিন গাৰ্গৰ ভাষ্য আছে লগতে স্থানীয় একাংশ লোকৰ ভাষ্য আছে আমি সেই ভাষ্যসমূহ আগবঢ়াই ল'ম
আমাৰ জনাই আৰু সোনকালে চিচিটিভি ভিজুৱেল পাইছোঁ চিচিটিভি ভিজুৱেল পাইছোঁ 10টা মানৰ ভিজুৱেল আমি পাইছোঁ 10টা বজাত তাতে সেইফালে হাইকোৰ্টৰ ফালে খোজকাঢ়ি গৈছিলে ক'বলৈ একো নাই এতিয়া মানুহজন হেৰাইছে এতিয়া বিচাৰোঁ আমি চাওঁ পুলিচো দিছোঁ আমাক সহায় কৰিছে চিনাকি মানুহ যিমানখিনি আছে আমি চাওঁ গোটেই আৰু ইমান দূৰলৈ যোৱা মানুহ নহয় ওচৰতে থাকে সদায় কিন্তু এটা কথা নৱগ্ৰহ মন্দিৰৰ দিশে যেতিয়া গৈছিল তেওঁ খঙত কিবা কৈ যোৱাৰ দৰে কিছুসংখ্যক লোকে এইটো মই গম নাপাওঁ দেই এইটো নৱগ্ৰহত চাইছিলে নেকি কোনোবাই গৈছিলে নেকি কিছুসংখ্যক প্ৰত্যক্ষদৰ্শীয়ে কৈছিল যে তাত বেলেগ মানুহ গৈছে নাই চাবলৈ যোৱা নাই হ'ব চাওঁ কি কৰিব পাৰি দুপৰীয়া মোক ফোন কৰিলে মই শুই আছিলোঁ 2:30 বজাত যে ৰীমা গোস্বামী বুলি যে আপুনি গম পায়নে হেৰি ৰমেন দা নাই কি ৰমেন দা নাই কৈছোঁ ঘৰলৈ অহা নাই কৈছোঁ আহিব কিজানি ক'ৰবাত জাজ তাজ কৰি আছে নেকি নহয় বোলে চবে বিচাৰ খোচাৰ লগাইছে এনেকুৱা সেই তেতিয়াহে গম পাওঁ মই মানে সেয়াই আৰু তেতিয়ালৈকে নাই মানুহ মোবাইল ফোনটো অফ হৈ আছে মোবাইল ফোন অফ চুইচ অফ পাইছে তেখেতেতো আপোনালোকক অৱগত নকৰাকৈ ক'তো নাযায় আগত নাই নকয় তেনেকৈ কৈ নাযায় মই খুব কম কথা কয়তো তেনেকৈ কথা নকয় মই অমুকত যাওঁ বুলি কৈ নাযায় এতিয়া মই কৈ যাওঁ মই পৰহি নলবাৰীত প্ৰগ্ৰেম কৰিব গৈছোঁ নলবাৰী টাউনত ডিষ্ট্ৰিক্ট লাইব্ৰেৰীত মই ৰমেন দাক কৈ গৈছোঁ মই অকণমান দেৰি হ'ব দৰ্জাখন নামাৰিবি এনেকৈ মই কৈ যাওঁ কিন্তু ৰমেন দাক ক'তো ক'ৰবাত গ'লে কৈ নাযায় মানে সেইটো নেচাৰটো তেনেকুৱা মানে কিবা নকওঁ বুলি যে ইচ্ছা কৰি নোকোৱা নহয় মানে নেচাৰটোৱে তেনেকুৱা হয় আহিমেইতো আৰু তেনেকুৱা ধৰণৰ সেইকাৰণে আমি গম নাপাওঁ কেতিয়া ক'ত যায় ক'ত আহে তেনেকুৱা আৰক্ষীৰ তৰফৰ পৰা কিবা গম পাইছে আৰক্ষীৰ তৰফৰ পৰা মই গম পোৱা নাই মই এনে পাৰ্থচেত্ৰী মহন্তক ফোন কৰিছিলোঁ তেওঁ দিল্লীত আছে এনেই লতাশিলত এখন হেৰি দিয়া আছে FIR তাৰপিছত তেখেতে কৈছে মই কৈ দিছোঁ বাৰু মই দিল্লীত আছোঁ দীপেন্দা চিন্তা কৰিব নালাগে এনেকুৱা টেষ্ট কৰিব তেনেকৈ কৈছে কিবাকিবি তেনেকুৱা আৰু কমিশ্যনাৰকো ফোন কৰিছিলে সেয়ে আমাৰ আৰু ইফালে পিতৃৰ নিৰুদ্দেশৰ বিষয়ে সামাজিক মাধ্যমযোগে জানিবলৈ দিছে জীয়ৰী বৰ্ণিকা বৰুৱাই দেউতা তুমি ক'ত গুচি গ'লা পুৱাৰে পৰা ফোন কৰি আছোঁ বুলি এক আৱেগিক বাৰ্তা পোষ্ট কৰি কোনো লোকে ৰমেন বৰুৱাক দেখিলে 8404038135 আৰু 9394938620 এই দুটা নম্বৰত যোগাযোগ কৰিবলৈ আহ্বান জনাইছে জীয়ৰী বৰ্ণিকা বৰুৱাই নিৰুদ্দেশ সন্দৰ্ভত লতাশিল থানাত অৱগত কৰিছে পৰিয়ালৰ লোকে আমি উদ্ধাৰ অভিযান সন্দৰ্ভত তথ্য আমি জনাই আছোঁ আমাৰ দৰ্শকসকলক কথিত সাংবাদিক বিৰিঞ্চি কুমাৰ ডেকা আছে এই মুহূৰ্তত উদ্ধাৰ অভিযান স্থলীৰ পৰা বিৰিঞ্চি চাব গ'লে সমগ্ৰ ঘটনা এতিয়া গভীৰ ৰহস্যৰ মাজত একাংশ প্ৰত্যক্ষদৰ্শীয়ে জনাইছে যে 1:30 বজাত নৱগ্ৰহ পথত প্ৰত্যক্ষ কৰিছিল এগৰাকী মহিলাই কিন্তু চিচি কেমেৰাত যি দৃশ্য বন্দী হৈছে গুৱাহাটী উচ্চ ন্যায়ালয়ৰ সমীপত তাৰ সময় আছিল 10:40 পুৱা বিৰিঞ্চি নিশ্চয় জয়ন্ত আচলতে কথাখিনিত আচলতে যথেষ্ট কিছু এইখিনি সময়ৰ লগত সময়ৰ যিটো আচলতে পাৰ্থক্য যে 10 বজাত চিচিটিভি ভিজুৱেল দেখা পোৱা গৈছে আৰু একাংশ লোকে প্ৰত্যক্ষদৰ্শীৰ মতে যে 1 বজাত আচলতে তেওঁক কোনো এটা স্থানত আচলতে লগ পাইছে কিন্তু সেই কথাখিনিত আচলতে কিছু অমিল আছে গতিকে আৰক্ষীও এই ক্ষেত্ৰত যথেষ্ট সমস্যাত পৰিছে যে সেই সময়খিনিৰ ভিতৰত যে 10 বজাৰ পৰা 1 বজাৰ ভিতৰত তেওঁ সেই সময়খিনি আচলতে ক'ত আছিল কি কৰিছে সেই কথাটোক লৈ যথেষ্ট আচলতে সমস্যাৰ সৃষ্টি হৈছে কিন্তু এই মুহূৰ্তত দেখাইছোঁ যে SDRFৰ এটা দল পুনৰ তেওঁলোকে সাজু হৈছে যে অভিযান চলাব কিছু সময় বিৰতিৰ অন্তত তেওঁলোকে পুনৰ আকৌ এটা অভিযান চলাবৰ কাৰণে সাজু হৈছে যে এই স্থানৰ পৰা উচ্চ ন্যায়ালয়ৰ সমীপৰ পৰা তেওঁলোকে যি আচলতে শৰাইঘাট ব্ৰিজ আছে সেই শৰাইঘাট ব্ৰিজ পৰ্যন্ত তেওঁলোকে অভিযান যি ৰাবাৰ বুট আছে সেই ৰাবাৰ বুটলৈ তেওঁলোকে যাব প্ৰয়োজনত তেওঁলোকৰ যদি আৰু জোৱান দৰকাৰ হয় আৰু জোৱান তেওঁলোকে আনিব দাদা আপুনি যদি অকণমান আগবাঢ়িব পাৰে মই আপোনালোকৰ অকণমান কথা পাতিব খুজিম অভিযান আজি আপোনালোকৰ যিহেতু দিনজোৰা চলি থাকিব হয় আমি দিনজোৰা চলি থাকিব বুলি ধৰি লওক আমাৰ 5টালৈকে এটা সময়সীমা থাকে বা আছে যিটো 5টাৰ পিছত আমাৰ ৰেস্কিউ অপাৰেশ্যনটো নহয় এতিয়া যে অপাৰেটিং কৰা মানুহবিলাক তেখেতে সুস্থ সবল থাকিলে অপাৰেশ্যনটো কৰিব পাৰে সেই অনুযায়ী আমি 5টালৈকে অপাৰেশ্যন টাইমটো থাকে আৰু নিশাৰ ভাগত আমাৰ অপাৰেশ্যন বিশেষকৈ মানে বন্ধ থাকে আৰু কিছুমান পজিশ্যন আছে পজিশ্যন হ'লে পজিশ্যন ঠাইবিলাকত যেনেকুৱা কুঁৱা পুখুৰী তেনেকুৱা ধৰণৰ হ'লে আমাৰ নিশাও অভিযানটো চলাব পাৰে ব্ৰহ্মপুত্ৰ ৰিভাৰৰ ক্ষেত্ৰত আপোনাৰ নিশা অভিযান চলোৱা অলপ কঠিন হয় যিবিলাক অপাৰেটৰ থাকে আমাৰ ডিপ ড্ৰাইভাৰ অপাৰেটৰ তেখেতসকলৰ কিছুমান অসুবিধাৰ সৃষ্টি হয় তেখেতে অসুবিধা হ'লে আমাৰ ডিপ ড্ৰাইভাৰ বা অপাৰেশ্যন কৰাৰ অসুবিধা হয়
যিজন মানুহ পোৱাৰ বাবে আমি তেখেতক উদ্ধাৰ কৰাৰ বাবে অসুবিধা হয়। এতিয়া জোৱান আৰু দুবাৰো বা আপোনালোকৰ যি আছে আৰু আনিব নাই, এতিয়া যিকেইজন আছোঁ আমাৰ 4-5জন জোৱান আছোঁ ইয়াতে, ডিপ ড্ৰাইভাৰ 3-4জন আছোঁ, এইকেইজনৰ ছাফিচিয়েণ্ট। আৰু যদি পৰৱৰ্তী আৰু পুনৰ এক্সেছ যদি আমাৰ ধৰক ৰাবাৰ বোট লাগে তেতিয়াহ'লে আৰু জোৱান ধৰক আহিব বেলেগৰ পৰাও। আৰু ব্ৰহ্মপুত্ৰত এতিয়া যিহেতু পানীৰো সোঁত বেছি আছে, পানীও বেছি, গতিকে কিছু সমস্যাৰো হ'ব আপোনালোকৰ। সমস্যা নিশ্চয় হ'ব। ইয়াতে ধৰি লওক পানীৰ সোঁতটোৰ কাৰণে সমস্যা হয় বেছি, যিহেতু আমাৰ ডিপ ড্ৰাইভাৰ তলত থাকিব মানে তিষ্টি থাকিব নোৱাৰে। আমাৰ ইয়াৰ আগত আপোনালোকৰ অহাৰ আগতেই আমাৰ ইয়াৰ পৰা ডিপ ড্ৰাইভাৰ তলত নামি পেলাই তন্নকৈ তলবিলাক চাইছে, বেছবিলাক চাইছে পানীৰ তলৰ। তাত কোনো ধৰণৰ আপোনাৰ লাগি থকা বা তেওঁৰ যিটো পোচাক আছে, পোচাকত ডাল বা কটা এনেকুৱা ধৰণৰ ডাল চাল লাগি থকাৰ কোনো সন্দেহ পোৱা নাই। আৰু তেওঁৰ জোতা চেনেল বা এনেকুৱা লগত থকা পলিথিনো আমাৰ উদ্ধাৰ হোৱা নাই। এতিয়া আমি আকৌ আগলৈকে আমি কেৱল আশংকা এটা কৰিছে, তেওঁ জোতাৰ যিহেতু খোজ আছিল বুলি কোৱা যায়, যে সেই আশংকাৰ ভিত্তিতে আচলতে আমাক অভিযান চলাই আছে। আচলতে এই জোতাৰ চিনটো তেখেতৰ যদি হয়, আমি সেইটো নিৰ্ধাৰিতভাৱে ক'ব নোৱাৰোঁ। আমাক যিটো ইনফৰমেশ্যন দিছে, খবৰ দিছে, সেই অনুযায়ীহে আমি ইয়াৰ পৰা চাৰ্চ অপাৰেশ্যন আৰম্ভ কৰিছোঁ। বিনিঞ্চি, পানীৰ সোঁত কেনেকুৱা? ভৰা ব্ৰহ্মপুত্ৰত পানীৰ গভীৰতা, পানীৰ কাৰেণ্ট কেনেকুৱা? চিনবিলাক মাৰি যাম। ইয়াৰ আগতে আমি মাৰি গ'লোঁ, আমাৰ CGM বাংলৰ একদম আগলৈকে আমি মাৰি আহিলোঁ। ডিপ ড্ৰাইভাৰ তলে গৈ পেলাই আমাৰ তন্নকৈ চাইছে। এতিয়া কোনো ধৰণৰ সম্ভেদ পোৱা নাই। যিহেতু পানীৰ সোঁতটোৰ কাৰণেও আপোনালোকে সেই সমস্যাত পৰিছে। সমস্যা সেইটো হয় বাৰু, তথাপি আমাৰ যিটো সঁজুলি আছে, সঁজুলি দি পেলাই মানুহজন তাতে থকাৰ ব্যৱস্থা কৰি লোৱা হয়। আৰু ইয়াৰ পৰৱৰ্তী আৰু কিবা ধৰি লওক এক্সেছ মানুহ লাগিব, বেছি মানুহ লগাৰ ক্ষেত্ৰত আমি ওপৰলৈকে খবৰ দিম। তাৰপিছত আমাৰ নিশ্চয় জয়ন্ত, যে তেখেতসকলে এতিয়া আকৌ পুনৰ প্ৰস্তুতি আৰম্ভ হৈছে। এইবাৰ দুবাৰো পানীত নামি পানীৰ গভীৰতাত পুনৰ অনুসন্ধান চলাব। আশংকা কৰা অনুসৰি ব্ৰহ্মপুত্ৰত পৰাৰ যি আশংকা কৰা হৈছে, সেই মৰ্মে এই অভিযান চলাই থকা হৈছে। বিৰিঞ্চি, দেখুৱাই থাকক দৃশ্য। আন কেইবাগৰাকীও লোকৰ মন্তব্য আছে, আমি সমান্তৰালকৈ জনাইছোঁ। এই খবৰ লাভ কৰি বিশিষ্ট সংগীত পৰিচালক ৰমেন বৰুৱা নিৰুদ্দেশ হোৱাক লৈ উদ্বিগ্ন হৈছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। টেলিফোন যোগে আৰক্ষী আয়ুক্তৰ পৰা ঘটনাৰ বুজ লৈছে মুখ্যমন্ত্ৰীয়ে। নিখোজ ৰমেন বৰুৱাক শীঘ্ৰেই উদ্ধাৰৰ বাবে আৰক্ষী আয়ুক্তক বিশেষ ব্যৱস্থা গ্ৰহণৰো নিৰ্দেশ দিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। ৰাজ্যৰ সাংস্কৃতিক ক্ষেত্ৰৰ এগৰাকী বৰেণ্য কাণ্ডাৰী বিশিষ্ট সংগীত পৰিচালক শ্ৰী ৰমেন বৰুৱা ডাঙৰীয়া আজি পুৱাৰ পৰাই নিৰুদ্দেশ হৈ থকা খবৰটিত আমি গভীৰভাৱে চিন্তিত হৈছোঁ। তেখেতৰ অনুপস্থিতিয়ে পৰিয়াল, বন্ধু বান্ধৱী আৰু তেখেতৰ অগণন অনুগামীক চিন্তিত কৰি তুলিছে। মই গুৱাহাটী আৰক্ষী আয়ুক্ত শ্ৰী দিগন্ত বৰাক কোনো ত্ৰুটি নৰখাকৈ বৰুৱাদেৱৰ সন্ধান উলিয়াবলৈ ক্ষীপ্ৰ ব্যৱস্থা গ্ৰহণ কৰিবলৈ আহ্বান জনাইছোঁ। এনেদৰে এক্স হেণ্ডেলত মুখ্যমন্ত্ৰীগৰাকীয়ে উল্লেখ কৰিছে। আৰু সেই মৰ্মে নিশাৰ পৰাই বৃহৎ আৰক্ষী মোতায়েন কৰা হৈছে। উদ্ধাৰ অভিযানত নামি পৰিছে আৰক্ষীৰ বৃহৎ দল। একেদৰে SDRFৰ এটা বৃহৎ দল বৰ্তমান নামিছে ব্ৰহ্মপুত্ৰৰ বুকুত। ৰমেন বৰুৱা ব্ৰহ্মপুত্ৰত পৰাৰ আশংকা কৰি চলি আছে পুৱাৰে পৰা উদ্ধাৰ অভিযান। আৰু বগা কাপোৰ মানুহজন দুৰ্বল হৈছিলে, এনেই দুৰ্বল আৰু দেখাত মোতকৈ অকণমান চৰাই হ'ব। ভালদৰে খোজ কাঢ়িব পাৰিছিল, ভালে এনেই একো মাতা নাই, খালি ডাইৰেক্ট আহিছে। ঘৰত পেচাব কৰিছে, কৰি পেলাই এনেকৈ হ'লে ইয়াৰ পৰা আমলখি লৈছে। সোধা নাই, দোকানীজনো নাছিল, ভাত খাব গৈছিল। আমিও মাতা নাই, আহিছে পেচাব নাই, কোনোদিন দেখা নাই, আজি দেখিছোঁ। প্ৰথম আহিছিলে আজি দেখিছোঁ। তেখেতৰ কোনো কথাই নাই, আমি গমেই নাপাওঁ কোনোদিন কাছাৰী বজাৰলৈ আহিছে। বজাৰ কৰিব হ'লে উজান বজাৰতে বজাৰ কৰে, কেতিয়াবা বহিলে আইডিয়েল ফাৰ্মাচীত বহে, গণেশ মন্দিৰত বহে। কিন্তু এই চাইডটো যে মানে তেখেত আহিছে, এইটো অলপ আচৰিতজনক কথা। মানে কিয় আহিছে এইফালে, সেইটোৱে অলপ আচৰিত। হয়, তাকেইটো। আৰু তাতে ইয়াত আহি যে পেচাব কৰিছে বুলি কৈছে কথাটো, সেইটো তেখেতৰ কাৰণে বহুত মানে ডাঙৰ কথা যে মানে তেখেত আহি পেলাই ইয়াত হেৰি কৰিছে, সেইটো অলপ আচৰিতজনক কথা। ৰমেন দাই কেতিয়াও আমি দেখা নাই, আমি সৰুৰ পৰাটো ৰমেন দাক দেখিছোঁ আৰু সদায় মানে সৰস্বতী ৰাজহাটোৰ নিচিনা বগা পায়জামা, বগা পাঞ্জাবী, একদম শান্ত শিষ্টভাৱে অহা যোৱা কৰে, খোজকাঢ়িয়ে অহা যোৱা কৰে। গতিকে সেইজন মানুহ আহি ইয়াত পেচাব কৰিব, মানে কথাটো অকণমান মানে চিন্তা কৰিবলগীয়া কথা যে কিহৰ কাৰণে হৈছে। এটা আমলখিও বুটলি লৈছে, তেওঁ কেতিয়াও তেনেকুৱা
বিষ্ণু মন্দিৰৰ পৰা নৱগ্ৰহ মন্দিৰৰ যিখিনি বাট সেইখিনি বাট মানে খুব ফাষ্ট তেওঁ বকি অহা যোৱা কৰি আছে। আজি 1:30 বজাত এই তাৰে এগৰাকী মহিলাই দেখিছে আৰু তেখেতৰ জীয়েকক খবৰ দিছে। হয়, তেখেতে কৈছে নহয়, তেওঁ মানে যেতিয়া নিউজত পালে মানুহজন, তেওঁ ইমান ভালকে ৰমেন দাক চিনি নাপায়, যেতিয়া নিউজত পালে নিউজত পোৱাৰ পিছত কৈছে এইজন মানুহকেতো মই দেখিছো আজি বকি গৈ আছে, গামোচা এখন আছে হাতত, প্ৰায় 7-8 বাৰ বিষ্ণু মন্দিৰৰ পৰা তলৰ পৰা গৈ আছে। বিষ্ণু মন্দিৰ 1:30 মান বজাত গৈ আছে। মোবাইল ফোন চুইচ অফ হৈ আছে। মানুহগৰাকীয়ে ফোন নাম্বাৰ নাজানে, নিউজত পোৱাৰ পিছত কৈছে এইজন মানুহকেতো মই দেখিছো বিষ্ণু মন্দিৰৰ পৰা নৱগ্ৰহ মন্দিৰৰ সেই বাট যোৱা দেই। তেওঁ ঘৰৰ পৰা চাহ তাহ খাই বুলি গণেশ মন্দিৰতে বহি থাকে 12-12:30 বজাত। আজি তাই যেতিয়া ভাত খাবলৈ অহা নাই তেতিয়া ফোন কৰি আছে, তেতিয়া ফোন চুইচ অফ। তেতিয়াহে গম পায়। তাই মানে 12 মান বজাৰ পৰা ফোন কৰিছে, ছোৱালীয়ে পোৱা নাই। তাৰপিছত তাই কণ্টিনিউৱাছ 1 মান বজাৰ পৰা ফোন কৰি আছে, চুইচ অফ। যোগাযোগ স্থাপন কৰিছে, গৈ পেলাই মানে এতিয়া হেৰি কৰিছে আৰু। ৰমেন বৰুৱা অসমীয়া চলচ্চিত্ৰৰ এগৰাকী সংগীত পৰিচালক আৰু কণ্ঠশিল্পী। 19 বছৰ বয়সত তেখেতে জ্যেষ্ঠ ভাতৃ ব্ৰজেন বৰুৱাৰ সৈতে যুটীয়াভাৱে 1959 চনত মুক্তি লাভ কৰা নীপ বৰুৱা পৰিচালিত ছবি আমাৰ ঘৰত সংগীত পৰিচালনা কৰে। 1969 চনত মুক্তিপ্ৰাপ্ত ব্ৰজেন বৰুৱাৰ ডক্টৰ বেজ বৰুৱাত তেখেতে প্ৰথম স্বতন্ত্ৰ ৰূপত সংগীত পৰিচালনা কৰে। ডক্টৰ বেজ বৰুৱাৰ সুৰীয়া গীতসমূহ ছবিখন ছুপাৰ ডুপাৰ হিট হোৱাৰ অন্যতম কাৰণ আছিল। তেখেতে মুঠতে 27খন ছবিত স্বতন্ত্ৰ ৰূপত সংগীত পৰিচালনা কৰিছে। ইয়াৰ 2খন বাংলা ছবি। এই ছবি 2খন আছিল অসমীয়া ছবি সোণমা আৰু ককা দেউতা নাতি আৰু হাতীৰ বাংলা ৰূপান্তৰ। ৰমেন বৰুৱাই 5খন অসমীয়া ছবিত কণ্ঠদানো কৰিছে। এইটো অকল আমাৰ বুলি সমগ্ৰ অসমবাসীৰ বাবে এটা অতি দুখৰ খবৰ যে যিগৰাকী ব্যক্তি ৰমেন বৰুৱা, মই এতিয়া ক্লাছ ক সমানত পঢ়ি এইখন স্কুলত পঢ়োঁ আমি। ডক্টৰ বেজ বৰুৱা মুহূৰ্তৰ সময়ত মই নিজে আছোঁ। ৰমেন দা গীত পৰিচালনা কৰিছে আৰু আমি ৰাতিপুৱা সদায় দাদাই বগা পাঞ্জাবী কুৰ্তা পিন্ধি আমাৰ ঘৰৰ সন্মুখৰ সদায় যায়, আকৌ সদায় 3বাৰমান আপ ডাউন কৰে, কেতিয়াও গাড়ীত উঠা দেখা নাই। সেই ৰমেন দা আজি হঠাতে মই এতিয়া বাঘৰগোৱা নামঘৰত আমি এখন মহিলা ভাওনা নাটকৰ আখৰা চলি আছিলে, তাত হঠাৎ ফোন পালোঁ যেনেকৈ ৰমেন দা মিছি। আমি তথ্যটোক আমি নজনাকৈ ক'ব নোৱাৰোঁ, এতিয়া অলপ কনফাৰ্ম কৰিলোঁ। আজি কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণৰ সদনত বাজেট দাখিল। বিত্তমন্ত্ৰীগৰাকীয়ে 2024-25 বিত্তীয় বৰ্ষৰ বাবে দাখিল কৰিব বাজেট। 11 বজাত পাঠ কৰিব বাজেট ভাষণ। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ তৃতীয়টো কাৰ্যকালৰ প্ৰথমখন তথা একেৰাহে সপ্তমবাৰৰ বাবে বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে দাখিল কৰিব বাজেট। নিৰ্মলা সীতাৰমণৰ এই বাজেট দাখিলে বিত্তমন্ত্ৰী হিচাপে মোৰাৰজী দেশাইৰ অভিলেখ ভংগ কৰিব। ভূতপূৰ্ব বিত্তমন্ত্ৰী মোৰাৰজী দেশাইয়ে ক্ৰমাগতভাৱে 5খন পূৰ্ণাংগ বাজেট আৰু এখন অন্তৰ্বৰ্তীকালীন বাজেট দাখিল কৰিছিল। একেদৰে ভূতপূৰ্ব বিত্তমন্ত্ৰী মনমোহন সিং আৰু প্ৰণৱ মুখাৰ্জীয়ে ক্ৰমাগত 5 বাৰ বাজেট দাখিল কৰিছিল। বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে এইবাৰৰ সাধাৰণ নিৰ্বাচনৰ পূৰ্বে ফেব্ৰুৱাৰীত অন্তৰ্বৰ্তীকালীন বাজেট দাখিল কৰিছিল। সোমবাৰে আৰম্ভ হোৱা বাজেট অধিৱেশন 19টা কৰ্মদিনৰে 12 আগষ্টত পৰ্যন্ত চলিব। সোমবাৰে বাজেট অধিৱেশনৰ পূৰ্বে সংবাদমেল সম্বোধন কৰি এই বাজেটক অমৃতকালৰ বাজেট আখ্যা দিছে। লগতে কৈছিল এইখন বাজেটেই 5 বছৰীয়া কাৰ্যকালক দিক নিৰ্দেশনা কৰিব। এই বাজেটেই বিকশিত ভাৰতৰ সপোনৰ ভেটি নিৰ্মাণ কৰিব। লাইভ আৱাৰত আমি খবৰৰ ধাৰা অব্যাহত ৰাখিম। সময় হৈছে এটা চমু বাণিজ্যিক বিৰতি। এইটো মাইথান ষ্টিল নহয়। ওচৰ চুবুৰীয়াসকলে লগাইছে। ষ্ট্ৰং মানে মাইথান ষ্টিল। নগাঁৱৰ পৰা নীলোৎপল বৰাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। সংৰক্ষণক লৈ বাংলাদেশ উচ্চতম ন্যায়ালয়ৰ ঐতিহাসিক ৰায়। উচ্চতম ন্যায়ালয়ত খাৰিজ উচ্চ ন্যায়ালয়ৰ নিৰ্দেশ। 151 জনৰ মৃত্যুৰ পাছত চৰকাৰী চাকৰিত সংৰক্ষণক লৈ ঐতিহাসিক ৰায় বাংলাদেশ উচ্চ ন্যায়ালয়ৰ।
পূৰ্বৰ 56%ৰ পৰা মাত্ৰ 7%লৈ কমিল সংৰক্ষণ। পূৰ্বে মেধাৰ ভিত্তিত মাত্ৰ 44% আবেদনকাৰী নিয়োগৰ ব্যৱস্থা আছিল বাংলাদেশৰ চৰকাৰী চাকৰিত। দেশজুৰি কেইবাদিন ধৰি চলা তীব্ৰ আন্দোলনৰ পাছত দিয়া উচ্চতম ন্যায়ালয়ৰ ৰায়ে 52 বছৰ ধৰি চলা ব্যৱস্থাত সংস্কাৰ আনিব বুলি আশা একাংশ প্ৰতিবাদকাৰীৰ। ঐতিহাসিক ৰায়টোত আন্দোলন প্ৰত্যাহাৰ কৰি ছাত্ৰ সমাজক শিক্ষানুষ্ঠানলৈ উভতি যোৱাৰ আহ্বান জনালে বাংলাদেশৰ উচ্চতম ন্যায়ালয়ে। আগৰ দৰে বাংলাদেশৰ চৰকাৰী চাকৰিত 30% সংৰক্ষণৰ সুবিধা ভোগ কৰিব নোৱাৰিব মুক্তিযোদ্ধাৰ পৰিয়ালৰ লোকে। সেই পৰিমাণ 5%লৈ হ্ৰাস কৰাৰ নিৰ্দেশ বাংলাদেশৰ সৰ্বোচ্চ আদালতৰ। লগতে জনজাতিৰ বাবে থকা 1% আৰু প্ৰতিবন্ধীৰ লগতে তৃতীয় লিংগৰ আবেদনকাৰীৰ বাবে 1% সংৰক্ষণ বাহাল ৰখাৰ নিৰ্দেশক আদৰণি জনাইছে প্ৰতিবাদকাৰীয়ে। 1972 চনৰ পৰা বাংলাদেশৰ চৰকাৰী চাকৰিত চলি আছে 56% সংৰক্ষণৰ ব্যৱস্থা, য'ত স্বীকৃতিপ্ৰাপ্ত মুক্তিযোদ্ধাৰ পৰিয়ালৰ বাবে 30%, মহিলাৰ বাবে 10%, বিভিন্ন জিলাৰ বাবে 10%, জনজাতিৰ বাবে 5% আৰু প্ৰতিবন্ধীৰ বাবে 1% সংৰক্ষণৰ ব্যৱস্থা আছিল। এই ব্যৱস্থাৰ বিৰুদ্ধে চলা আন্দোলনৰ পাছতেই শ্বেখ হাছিনা চৰকাৰে 2018 চনত বাতিল কৰিছিল মুক্তিযোদ্ধাৰ পৰিয়াল, মহিলা আৰু বিভিন্ন জিলাৰ বাবে থকা 50% সংৰক্ষণৰ ব্যৱস্থা। শ্বেখ হাছিনাৰ চৰকাৰৰ এই সিদ্ধান্তৰ বিৰুদ্ধে 2011 চনত উচ্চ ন্যায়ালয়ৰ দ্বাৰস্থ হৈছিল মুক্তিযোদ্ধাৰ 7টা পৰিয়াল। সেই গোচৰৰ আধাৰত পূৰ্বৰ দৰে সংৰক্ষণ ব্যৱস্থা চলাই থাকিবলৈ উচ্চ ন্যায়ালয়ে ৰায় দিয়াৰ পাছতেই ৰক্তাক্ত পৰিস্থিতিৰ সৃষ্টি হৈছে বাংলাদেশত। সংৰক্ষণ ব্যৱস্থা বাতিলৰ দাবীত আন্দোলন বিয়পি পৰিছিল সমগ্ৰ বাংলাদেশত। অশান্ত হৈ পৰিছিল ছাত্ৰ সমাজে আৰম্ভ কৰা শান্তিপূৰ্ণ প্ৰতিবাদ। প্ৰতিবাদ মষিমূৰ কৰিবলৈ প্ৰতিবাদকাৰীৰ ওপৰত জঁপিয়াই পৰিছিল আৰক্ষীৰ লগতে সেনাবাহিনী। দেশজুৰি বন্ধ হৈ পৰিছিল শিক্ষানুষ্ঠান। চৰকাৰে কৰ্তন কৰিব লগা হৈছিল ইণ্টাৰনেট সেৱা। এনে পৰিস্থিতিত প্ৰাণৰ আশংকাত ভুগিছিল ভাৰতৰ 8,000ৰো অধিক ছাত্ৰ ছাত্ৰীৰ লগতে কৰ্মসূত্ৰে বাংলাদেশত থকা 15,000 ভাৰতীয়ই। অশান্ত পৰিস্থিতিৰ মাজত বাংলাদেশৰ বিভিন্ন চিকিৎসা মহাবিদ্যালয়ত পঢ়ি থকা একাংশ ছাত্ৰ ছাত্ৰী উভতি আহিল ভাৰতলৈ। ইতিমধ্যে মেঘালয়ৰ ডাউকি সীমান্তৰে 405 গৰাকী, কৰিমগঞ্জৰ চুটাৰকান্দি সীমান্তৰে 71 গৰাকী চিকিৎসা বিজ্ঞানৰ ছাত্ৰ ছাত্ৰী উভতি আহিছে ভাৰতলৈ। দেওবাৰে ধুবুৰী হৈ 305 গৰাকী আৰু ত্ৰিপুৰা সীমান্তৰে 665 গৰাকী ছাত্ৰ ছাত্ৰী উভতি অহাৰ পাছতেই সংৰক্ষণৰ ব্যৱস্থাক লৈ ঐতিহাসিক ৰায় দিলে বাংলাদেশ উচ্চতম ন্যায়ালয়ে। এই ৰায়ৰ পাছতে বাংলাদেশৰ পৰিস্থিতি শান্ত হোৱালৈ বাট চাইছে ভাৰতলৈ উভতি অহা ছাত্ৰ ছাত্ৰীয়ে। বহুত বেয়া পৰিস্থিতি। আমি 0.1%ত আমি নিজে বাচি মেলি অহা লিখা হৈছে। আমি যেতিয়া হোষ্টেলৰ পৰা আমি পলাইছোঁ, হোষ্টেলৰ পৰা আমাকতো কোনো হেল্প কৰিব পৰা মানুহ নাছিলে তাত। তেতিয়া আমাৰ চিনিয়ৰ এজনে তেওঁলোকৰ ওচৰ চুবুৰীয়াসকলে লগাইছে ষ্ট্ৰং মানে মাইট এণ্ড ষ্টীল। টপ হেডলাইন্স আগবঢ়াইছে কিংষ্টন এডুকেশ্যনেল ইনষ্টিটিউট। ইমাজিন, ইনোভেট, ইনস্পায়াৰ। আজি সংসদত বাজেট দাখিল কৰিব বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ তৃতীয়টো কাৰ্যকালৰ প্ৰথমখন পূৰ্ণাংগ বাজেট দাখিল কৰিব বিত্তমন্ত্ৰীগৰাকীয়ে। কেন্দ্ৰীয় বাজেট দাখিলৰ পূৰ্বে সোমবাৰে নিৰ্মলা সীতাৰমণে দাখিল কৰিলে অৰ্থনৈতিক সমীক্ষাৰ প্ৰতিবেদন। ভাৰতত বিগত 5 বছৰত 17%ৰ পৰা 10%লৈ কমিল নিবনুৱাৰ হাৰ। সোমবাৰে পুৱাৰ পৰাই নিৰুদ্দেশ বিশিষ্ট সংগীত শিল্পী ৰমেন বৰুৱা। পুৱা 10:30 বজাত ঘৰৰ পৰা ওলাই যোৱাৰ পাছৰ পৰাই সন্ধানহীন ৰমেন বৰুৱা। লতাশিলৰ গণেশ মন্দিৰৰ পাছফালে শেষ লোকেশ্যন পাইছিল আৰক্ষীয়ে। সোমবাৰে পুৱাৰে পৰা বৰ্তমানলৈ বন্ধ ৰমেন বৰুৱাৰ মোবাইল ফোন। উদ্বিগ্ন মুখ্যমন্ত্ৰী। আজি ঘোষণা হ'ব APSCৰ এডিঅ নিযুক্তি কেলেংকাৰীত দোষী সাব্যস্তৰ শাস্তিৰ পৰিমাণ। APSCৰ অধীনত কৃষি উন্নয়ন বিষয়া নিযুক্তি কেলেংকাৰীৰ 32 জন অভিযুক্তক সোমবাৰে দোষী সাব্যস্তৰ ৰায় দিছিল আদালতে। মূল খলনায়ক ৰাকেশ পালসহ 32 জনক জেললৈ প্ৰেৰণ। 11 জনক দোষমুক্ত ঘোষণা আদালতৰ। নাহৰকটীয়া চাহ বাগিচাত ভয়ংকৰ ঘটনা। ছাগলী চোৰৰ সন্দেহত অৰ্জুন বাউৰী নামৰ এজনক ঘপিয়াই হত্যা। নৃশংস হত্যাকাণ্ডত জড়িত অনুপ গোৱালা নামৰ এজনক গ্ৰেপ্তাৰ। আৰক্ষীয়ে আৰম্ভ কৰিছে হত্যাকাণ্ডৰ তদন্ত। লাহুৰীঘাটত বিধ্বংসী অগ্নিকাণ্ডত জীৱন্তে অগ্নিদগ্ধ হৈ এগৰাকী মহিলাৰ মৃত্যু। কেইবাটাও বাসগৃহৰ লগতে জুইত জাহ গ'ল এখন মটৰচাইকেল। ঘটনাস্থলীত অগ্নি নিৰ্বাপক বাহিনী পলমকৈ উপস্থিত হোৱাৰ অভিযোগ। ৰাইজৰ তৎপৰতাত নিৰ্বাপিত হয় জুই।
পুনৰ কংগ্ৰেছৰ বিৰুদ্ধে সৰব ৰাজ্য দলৰ সভাপতি অখিল গগৈ বিৰোধী ঐক্য মঞ্চত কংগ্ৰেছে অগণতান্ত্ৰিক পদক্ষেপ গ্ৰহণ কৰা বুলি সমালোচনা 5 সমষ্টিৰ উপ নিৰ্বাচনত সন্মিলিতভাৱে নিৰ্বাচন খেলাৰ আহ্বান বিজেপিৰ পিছত কংগ্ৰেছৰ অহংকাৰ হৈছে নেকি বুলি প্ৰশ্ন বিধায়ক অখিল গগৈ 26 জুলাইত ৰাজ্যৰ দলত যোগদান কৰিব বিজেপি ত্যাগী 2 জ্যেষ্ঠ নেতাই উজনি অসমৰ বিজেপিৰ জ্যেষ্ঠ নেতা যুধিষ্ঠিৰ গগৈ আৰু ভৱেন মোহনে যোগদান কৰিব ৰাজ্যৰ দলত সংবাদমেলত ঘোষণা ৰাজ্যৰ দলৰ নেতা বিধায়ক অখিল গগৈ কৰিমগঞ্জৰ সাংসদ কৃপানাথ মাল্লা নিৰ্বাচন আয়োগ আৰু কৰিমগঞ্জৰ ৰিটাৰ্নিং বিষয়াৰ বিৰুদ্ধে গুৱাহাটী উচ্চ ন্যায়ালয়ত গোচৰ ৰুজু কংগ্ৰেছ প্ৰাৰ্থী হাফিজ ৰছিদ আহমদ চৌধুৰীৰ বিগত নিৰ্বাচনত কৰিমগঞ্জত ভয়াৱহ ৰিগিং আৰু ভোট গণনাত বিসংগতি হোৱাৰ অভিযোগ তুলি ন্যায়ালয়ৰ দ্বাৰস্থ হাফিজ ৰছিদ মুম্বাইৰ সাগৰীয় পাৰত মেৰামতি কৰি থকা অৱস্থাত INS ব্ৰহ্মপুত্ৰত বিধ্বংসী অগ্নিকাণ্ড বিধ্বংসী জুই নিৰ্বাপন কৰা হ'ল যদিও সন্ধানহীন INS ব্ৰহ্মপুত্ৰৰ এজন নাবিক ঘটনাৰ তদন্তৰ নিৰ্দেশ ভাৰতীয় নৌসেনাৰ টপ হেডলাইন্স আগবঢ়াইছে কিংষ্টন এডুকেশ্যনেল ইনষ্টিটিউট ইমাজিন ইনোভেট ইনস্পায়াৰ সমগ্ৰ ৰাজ্যবাসীকে উদ্বিগ্ন কৰি তোলা খবৰ যে ৰমেন বৰুৱাৰ সন্ধান এতিয়াও লাভ কৰা হোৱা নাই অসমৰ সাংস্কৃতিক জগত অসমবাসী ৰাইজৰ মাজত এই ঘটনাক লৈ যথেষ্ট এই মুহূৰ্তত উদ্বিগ্নতা তথা উৎসুকতা দেখিবলৈ পোৱা হৈছে কোট গ'ল ৰমেন বৰুৱা সুস্থ হৈ আছে নে নাই ৰমেন বৰুৱাক সুকলমে উদ্ধাৰ কৰিব পৰা যাবনে নাই ইত্যাদি বিভিন্ন প্ৰশ্ন সকলোৰে মনত উদ্ধাৰ অভিযান বৰ্তমান জোৰদাৰ গতিত চলি আছে ব্ৰহ্মপুত্ৰৰ পাৰত উদ্ধাৰ অভিযানস্থলীৰ পৰা আমাৰ সাংবাদিক বিৰিঞ্চি কুমাৰ ডেকাৰ সৈতে পুনৰ সংযুক্ত হৈছো বিৰিঞ্চি নিশ্চয় জন্ত যে নিশ্চয় অতি দুখৰ খবৰ যে আসলে কালি দিনটোৰ পৰা 20 ঘণ্টা উকলি গৈছে যে বিশিষ্ট সংগীত পৰিচালক ৰমেন বৰুৱা কোনো ধৰণৰ সন্ধান এই মুহূৰ্তলৈকে লাভ কৰা নাই আৰু ব্ৰহ্মপুত্ৰত আসলে পৰাৰ এটা আশংকা কৰি এই মুহূৰ্তত অভিযান যেহেতু চলি আছে যে দুবাৰৰ এটা দল যেহেতু ইয়াত নামিছে যে এই স্থানত যেহেতু তেওঁ জোতাৰ খোজ পোৱা কথা কৈছিল বা তেওঁৰ মোবাইলৰ শেষ লোকেশ্যন আসলতে পোৱা কথা কৈছিল কিন্তু সেই সকলোখিনি আধৰি এই মুহূৰ্তত দুবাৰৰ এটা দলে যেহেতু অভিযান ইয়াত চলাই আছে আৰু দেখা পাইছে কিন্তু কোনো ধৰণৰ কিন্তু এই মুহূৰ্তত সন্ধান লাভ কৰা নাই সকলোৱে সমগ্ৰ অসমবাসী আসলে এই মুহূৰ্তত আশা কৰিছে যে ৰমেন বৰুৱা সুস্থ শৰীৰে ঘৰলৈ উভতি আহক কালি তেওঁ যেতিয়া পুৱাৰ ভাগত ওলাই গৈছিল এযোৰ শুভ্ৰ বগা ড্ৰেছ আসলতে চোলা পৰিধান কৰি এযোৰ জোতা পৰিধান কৰি তেওঁ আসলতে যি গণেশ মন্দিৰ আছে সেই গণেশ মন্দিৰৰ দিশত তেওঁ আহি তেওঁ বজাৰৰ এটা ছাইডত আহিছিল দুই এজন ব্যক্তিক তেওঁ লগ পাইছিল তাৰ পাছৰ পৰা তেওঁ কোনো ধৰণৰ আসলে সন্ধান লাভ কৰা নাই পৰিয়ালৰ লোকেই হওক বা আৰক্ষী লোকে নিশাৰ পৰা আসলে আৰক্ষীয়ে অভিযান চলাইছে আৰক্ষী আয়ুক্তগৰাকীয়ে নিজে তদাৰক কৰিছে ৰমেন বৰুৱা সন্ধানৰ সম্পৰ্কত যিহেতু মুখ্যমন্ত্ৰীগৰাকীয়ে নিৰ্দেশ দিছে যে কোনো ধৰণৰ যাতে সুৰুঙা থাকি নাযায় সেই অভিযানত আৰু দেখা পোৱা গৈছে শিল্পী জুবিন গাৰ্গেও আচলতে নিশাৰ বহু দেৰিলৈকে তেওঁ আৰক্ষীৰ লগত সহযোগিতা কৰিছে যাতে সুকলমে এগৰাকী ৰমেন বৰুৱাক যাতে উদ্ধাৰ কৰিব পাৰিবা ৰমেন বৰুৱা যাতে ঘৰলৈ উভতি আহে কিন্তু এই মুহূৰ্তলৈকে কোনো ধৰণৰ কিন্তু তেওঁৰ সংসূত্ৰ লাভ কৰা নাছিলে কিহৰ বাবে তেওঁ ব্ৰহ্মপুত্ৰৰ ইমান দাঁতিলৈকে আহিল কি উদ্দেশ্যত তেওঁ আচলতে ইয়ালৈ আহিছিল সেই কথা কিন্তু এতিয়াও সকলোৰে বাবে এটা সপোনৰ অগোচৰ কথা যে ব্ৰহ্মপুত্ৰৰ পাৰলৈ তেওঁ আচলতে কোনো দিনে নাহে কিন্তু কিয় আহিছে সেইটোক লৈ দাদা মই আপোনালোকৰ কেইটা পৰ্যায়ত আচলতে অভিযান চলে পুৱাৰ ভাগত আপোনালোকে ৰাবাৰ বুটি চলাই এতিয়া দুবাৰো নামিছে কেনেধৰণৰ পৰ্যায় কেনেধৰণৰ আমাৰ বিভিন্ন ধৰণৰ পৰ্যায় আছে যেনে তলত গ'ল তলত চোৱা হ'ল এই অঞ্চলটো তাৰপিছত আমাৰ লাইন ৰেস্কিউ কৰা হয় মানুহ নামি পেলাইও ৰেস্কিউ কৰা হয় বিভিন্ন ধৰণৰ পদ্ধতি এনেকৈ চলাই থকা হৈছে অভিযান এতিয়া দুবাৰো কেইজন নামিছে আপোনালোক দুবাৰো বৰ্তমান দুজন বৰ্তমান দুবাৰো তলত আছে মানে আপোনালোকে কেৱল এই যিটো ভৰিৰ মানে জোতাৰ খোজ পাইছিল বা সেইটোৰ ভিত্তিতে আপোনালোকে এই অভিযানটো এই অঞ্চলত কৰি আছে তেনেকৈ বুলি ক'ব লাগিব এতিয়া সন্দেহে কৰা হৈছে ধৰি লওক এই লোকেশ্যনটো দেখা পোৱাৰ পিছত কিন্তু ব্ৰহ্মপুত্ৰৰ যথেষ্ট কাৰেণ্ট থাকে বহুত সুত আছে সমস্যা হ'ব আপোনালোকৰ সমস্যা আছে যথেষ্ট সমস্যা আছে সেই আৰু সুতত ধৰক মানুহ এজন পৰি যোৱাৰ আশংকা কৰি বিচৰাটো যথেষ্ট সমস্যা একজেক্ট লোকেশ্যনত বস্তুটো পোৱা নহয় বডিটো যদি ইয়াতে পৰিছে হয়তো ইয়াত নাথাকিবও পাৰে সুতৰ হয় ডাঙৰ এটা এৰিয়া কভাৰ কৰি ল'ব লগা হয় আপোনালোকৰ আৰু মানুহৰ প্ৰয়োজন হ'ব নেকি বিয়লিৰ ভাগলৈ যদি কোনো ধৰণৰ এনেকুৱা একো সম্ভেদ নাপায় সেইটো বিয়লিৰ ভাগতে ক'ব পৰা যাব নিশ্চয়কৈ এই
ব্ৰহ্মপুত্ৰতো যিহেতু অভিযান চলাই আছে তেওঁলোকৰ তিনিটা চাৰিটা পৰ্যায়ত তেওঁলোকে অভিযান চলাব যে প্ৰথম তেওঁলোকে ইয়াৰ পৰা শৰাইঘাট ব্ৰিজলৈকে তেওঁলোকে ৰাবাৰ বুট দি তেওঁলোকে পাৰে ব্ৰহ্মপুত্ৰৰ পাৰে অভিযান চলালে এই মুহূৰ্তত দুবাৰৈ আচলতে ব্ৰহ্মপুত্ৰৰ গভীৰতাত গৈ আচলতে অভিযান চলাই আছে যে কিবা সম্ভেদ পায় নেকি কিন্তু কোনো ধৰণৰ কিন্তু এই মুহূৰ্তলৈকে সম্ভেদ পোৱা নাই আৰু দেখা পোৱা গৈছে এই সময় আচলতে যিমান পাৰ হৈ গৈছে সিমান আচলতে ঘৰ পৰিয়ালৰ লোক বা তেওঁৰ গুণমুগ্ধ যথেষ্ট উদ্বিগ্নতাৰে আচলতে সময় পাৰ গৈছে ক'লৈ গ'ল কিয় ওলাই আহিছিল তেওঁ সেই সময়ছোৱাত আচলতে তেওঁ বহুদিন ধৰি তেওঁ যিহেতু অসুস্থ হৈ আছে কিন্তু অসুস্থ এজন ব্যক্তি ক'ত গ'ল তেওঁ কিবা কথা পাহৰি হয়তো এই স্থানলৈ আহিছিল কিন্তু উভতি আৰু বেলেগ এটা স্থানলৈ তেওঁ গুচি গৈছে নেকি গতিকে সেই ক্ষেত্ৰত তেওঁ জীয়াৰীয়ে যিহেতু এটা ছ'চিয়েল মিডিয়াত এটা পোষ্ট কৰিছে দুটাকৈ নম্বৰ তেওঁলোকে মুকলি কৰিছে যে কোনোবাই যদি আচলতে তেওঁৰ সম্ভেদ পায় বা দেখে এই ব্যক্তিগৰাকী পৰিয়ালৰ লোক বা আৰক্ষীৰ লোক তেওঁলোকক সহযোগ তেওঁলোকক জনাওক এই ৰমেন বৰুৱাৰ বিষয়ে এগৰাকী শিল্পী যিগৰাকী শিল্পী আচলতে অসমীয়া চলচ্চিত্ৰ জগতলৈ যথেষ্ট বৰঙণি অৱদান তেওঁৰ আছে যি বিভিন্ন ধৰণৰ কালজয়ী গীত তেওঁ ৰচনা কৰি থৈ গৈছে গতিকে সেইগৰাকী ব্যক্তি এনেধৰণে হঠাৎ সন্ধানহীন হোৱা কাৰ্যক কিন্তু কোনোৱে সহজভাৱে লোৱা নাই সেই আৰক্ষীৰ লোকেই হওক বা যিসকল তেওঁৰ গুণমুগ্ধ তেওঁলোক কোনোৱে আচলতে সহজভাৱে লোৱা নাই গতিকে এই মুহূৰ্তত যি আৰক্ষী আয়ুক্তগৰাকীক সমগ্ৰ অভিযানৰ আচলতে দায়িত্ব দিয়া হৈছে যে তেওঁক যাতে কোনো সন্ধানহীন সম্পৰ্কত যি ধৰণে আচলতে অভিযান চলাব পাৰি সেয়া ব্ৰহ্মপুত্ৰতেই হওক বা অন্য বিভিন্ন স্থানত তেওঁৰ মোবাইল লোকেশ্যন ট্ৰেক কৰি বা মোবাইল ছুইচ অফ কিন্তু সেই শেষ মুহূৰ্তত তেওঁ ক'ত আছিল কেনেধৰণে হ'ব পাৰে এই মুহূৰ্তত দেখিছে যে দুবাৰো এটা দলে এই মুহূৰ্তত এনেধৰণে অভিযান চলাই আছে কিন্তু এই মুহূৰ্তলৈকে কোনো ধৰণৰ সংসূত্ৰ লাভ কৰা নাই আৰু এখন যিহেতু NDRFৰ এখন ৰাবাৰ বুট এই মুহূৰ্তত আহি এই স্থানত উপস্থিত সেয়া NDRFৰ এখন ৰাবাৰ বুট পোনপটীয়া সম্প্ৰচাৰ আপোনালোকে দেখিছে যে SDRFক সহায় কৰাৰ উদ্দেশ্যে NDRFৰ এই মুহূৰ্তত এই দলটো আহিছে যে যিহেতু সকলোফালে কোনো ধৰণৰ অভিযানত যাতে কোনো ধৰণৰ যাতে ত্ৰুটি ৰখি যাব নোৱাৰে তাৰ বাবে মুখ্যমন্ত্ৰীগৰাকীয়ে যিহেতু নিৰ্দেশ দিছে গতিকে মুখ্যমন্ত্ৰীৰ নিৰ্দেশৰ ভিত্তিত পুৱাৰে পৰা এনেধৰণৰ এটা অভিযান চলি আছে গতিকে সকলোৱে এই মুহূৰ্তত আশা কৰিছে ব্ৰহ্মপুত্ৰত এই মুহূৰ্তত যথেষ্ট সোঁত আছে বাৰিষাৰ দিন যথেষ্ট সোঁত আছে যথেষ্ট সমস্যাৰ সন্মুখীন হৈছে উদ্ধাৰকাৰী দল কিন্তু সেই সমস্যাৰ মাজেদিও যাতে এইগৰাকী স্বনামধন্য শিল্পী যাতে কিবা সম্ভেদ লাভ কৰে কিন্তু সকলোৱে আশা কৰিছে যাতে কোনো ধৰণৰ এটা যাতে দুঃসংবাদ যাতে কাৰো বাবে নাহক যাতে ৰমেন বৰুৱা সুশৰীৰে আচলতে আমাৰ মাজলৈ উভতি সেইটো সকলোৱে আশা কৰিছে কিন্তু এই মুহূৰ্তলৈকে কোনো ধৰণৰ তেওঁৰ সংসূত্ৰ লাভ কৰা নাই এয়া NDRFৰ এটা দল এই মুহূৰ্তত আহি উপস্থিত হৈছে তেওঁলোকে সেই সকলোখিনি কথা বুজ লৈছে যে কেনেধৰণে এই লোকজন ইয়ালৈ আহিছিল কোনখিনি জেগাত পৰাৰ সম্ভাৱনা আছে বা কোনখিনি জেগালৈকে তেওঁ ভৰিৰ খোজ জোতাৰ খোজ পাইছিল মোবাইল লোকে সেই সকলোখিনি কথা তেওঁলোকে বুজ লৈছে ইয়াৰ পাছত তেওঁলোকে অভিযান চলাব SDRF NDRF সমানে তেওঁলোকে ইয়াত ব্ৰহ্মপুত্ৰত অভিযান চলাব শৰাইঘাট দলঙৰ সেইখিনি অঞ্চললৈকে গতিকে এই মুহূৰ্তত ক'ব লাগিব যে ৰমেন বৰুৱাটোৰ এগৰাকী স্বনামধন্য শিল্পী এনেধৰণে আকস্মিক নিখোজ হোৱা ঘটনাই কিন্তু সকলোকে আশ্চৰ্যচকিত কৰি তুলিছে আৰু স্বাভাৱিকতে এটা সদাব্যস্ত স্থান উজান বজাৰে হওক লতাশিলে হওক কাছাৰীঘাট বজাৰে হওক বা গুৱাহাটী হাইকোৰ্টৰ চৌহদে হওক সকলোতে গিজগিজাই থাকে মানুহেৰে তেনে সময়ত এগৰাকী স্বনামধন্য সংগীত পৰিচালক কেনেদৰে ব্ৰহ্মপুত্ৰৰ পাৰ পালেগৈ বা ব্ৰহ্মপুত্ৰত পৰিল সেই বিষয়সমূহ এতিয়া ৰহস্যৰ মাজত আনুমানিক সন্দেহবশতঃ এই অভিযান চলাই থকা হৈছে সকলোৱে আশা কৰিছে যাতে সুস্থ শৰীৰেৰে ৰমেন বৰুৱাক উদ্ধাৰ কৰিব পৰা যায় আমি উদ্ধাৰ অভিযানৰ প্ৰতিটো আপডেট বিৰিঞ্চি আপোনাৰ জৰিয়তে জনাই যাম দৰ্শকসকলক এটা খন্তেক বাণিজ্যিক বিৰতিৰ সময় এজনক মানে কণ্টেক্ট কৰিলে এতিয়া তেওঁ এখন এম্বুলেন্স দি আমাক হোষ্টেলৰ পৰা ওলাই আনিছে পৰিস্থিতি শান্ত হলে বাংলাদেশলৈ উভতি গৈ আধৰুৱা প্ৰশাসনা সম্পূৰ্ণ কৰাৰ আশা কৰিছে ছাত্ৰ ছাত্ৰীসকলে নিউজ ডেস্ক ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট এৰাধৰা বুজা পৰা নীতিৰে চলিব লাগিব বিৰোধী বিভাজিত হলেই লাভ হ'ব বিজেপিৰ অখিল ভূপেনৰ যুঁজৰ মাজত মধ্যস্থতাকাৰীৰ ৰূপত লুৰিণজ্যোতি গগৈ এই সময়ছোৱাত আমাৰ বিৰোধী দলৰ প্ৰতিটো ৰাজনৈতিক দলৰ সন্মানীয় সভাপতি বা নেতাসকলে সকলোৱে সংযমেৰে ধৈৰ্য সহকাৰে বিজেপিক পৰাভূত কৰাৰ ৰণকৌশলটো তৈয়াৰ কৰিবৰ কাৰণে সকলোকে আহ্বান জনাইছো প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা আৰু ৰাইজৰ দলৰ সভাপতি অখিল গগৈৰ মাজত চলি থকা বাদ বিবাদক লৈ সকিয়নি বিৰোধী ঐক্যৰ সাধাৰণ সম্পাদক লুৰিণজ্যোতি গগৈৰ গতিকে মানুহৰ মাজত অহা এই আত্মবিশ্বাস আশাবাদী ৰাজনৈতিক পৰিৱেশ ভংগ হ'বলৈ নিদিব এইটো বিৰোধী ঐক্য মঞ্চৰ সাধাৰণ সম্পাদক হিচাপে মই সকলোকে আহ্বান জনাইছো
5 সমষ্টিৰ উপ নিৰ্বাচনত অকলে প্ৰতিদ্বন্দ্বিতা কৰাৰ হুংকাৰ দিছিল প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই। এতিয়াতো শুনক, কোনো ৰাজনৈতিক দলেতো আৰু ঘৰত বহি নাথাকে, চবেইতো নিজৰ নিজৰ শক্তি বৃদ্ধি কৰিবৰ কাৰণে, সংগঠন বৃদ্ধি কৰিবৰ কাৰণে কাম কৰি থাকিব, সেইখিনিতো আৰু বেয়া পাই লাভ নাই। গতিকে এতিয়া আমি ইলেকশ্যনৰ প্ৰক্ৰিয়াটো সম্পূৰ্ণ আৰম্ভ হৈছে বুলি ক'ব নোৱাৰে। আমাৰ দলৰ আভ্যন্তৰীণ যিখিনি কথা সেইখিনি আমি পাতি আছোঁ। ভূপেন অখিলৰ বাকযুদ্ধৰ মাজতে পুনৰ 5 সমষ্টিত অকলেই কংগ্ৰেছৰ প্ৰাৰ্থী প্ৰদান কৰাৰ ইংগিত সাংসদ ৰকিবুল হুছেইনৰ। কংগ্ৰেছৰ এই মন্তব্যৰ পিছতে ৰাইজৰ দলৰ সভাপতি অখিল গগৈয়ে কৈছিল, যদি কংগ্ৰেছে 5 সমষ্টিত প্ৰতিদ্বন্দ্বিতা কৰিব পাৰে তেন্তে ৰাইজৰ দলেও দিব 5 সমষ্টিত প্ৰাৰ্থী। ৰাইজৰ দলৰ স্থিতি আছিলে যে এইবাৰ আমি কংগ্ৰেছ দলকে সহায় কৰিম। আমি 2024 চনৰ লোকসভা নিৰ্বাচনতো ত্যাগ কৰিছিলোঁ আৰু আমি উপ নিৰ্বাচনতো ত্যাগ কৰিবলৈ প্ৰস্তুত আছিলোঁ। কিন্তু এতিয়া কংগ্ৰেছৰ যিটো দাদাগিৰি দেখা গৈছে, কংগ্ৰেছৰ যিটো উপদ্ৰৱ দেখা গৈছে, এতিয়াতো আমাৰ কৰ্মীবিলাকে একদম স্পষ্টকৈ কৈ দিছে যে নাই, গোটেই আমাৰ যিমানবিলাক উপ নিৰ্বাচন হ'ব, উপ নিৰ্বাচনৰ প্ৰত্যেকটো সমষ্টিতে ৰাইজৰ দলৰ কেণ্ডিডেট দিব লাগে। দুই নেতাৰ বাকযুদ্ধৰ মাজত এইবাৰ মধ্যস্থতাকাৰীৰ ভূমিকাত অৱতীৰ্ণ হৈছে লুৰিণজ্যোতি গগৈ। বাদ বিবাদ অৰিয়া অৰি আমাৰ লক্ষ্য নহয়, লক্ষ্য আমাৰ 2026। সেয়ে 2026ৰ লক্ষ্যৰে প্ৰতিটো বিৰোধী ৰাজনৈতিক দলক একেলগে কাম কৰাৰ আহ্বান জনালে লুৰিণজ্যোতি গগৈয়ে। ইয়াৰ বাবে প্ৰতিটো দলে এৰিব লাগিব আত্ম অহংকাৰ, অহংকাৰী পতনৰ মূল বুলি নীতিপাত দিলে ভূপেন অখিলক। এৰা ধৰা আৰু বুজা পৰা, এইটোৰ যোগেদিয়ে নিৰ্বাচন জিকাৰ মূল ৰণকৌশলটো তৈয়াৰ কৰিব পাৰি। আমি অহংকাৰ কৰিলে পতন হ'ব, যোনে নকৰোঁ লাগিলে। বিৰোধীৰ এটাও ভোট যাতে বিভাজন নহয় তাৰে শক্তিশালী ৰণকৌশল প্ৰস্তুত কৰাৰ আহ্বান লুৰিণজ্যোতি গগৈৰ, অন্যথা সম্ভৱ নহয় বিৰোধীৰ জয়। 2021ৰ নিৰ্বাচনৰ পৰা অভিজ্ঞতা গ্ৰহণৰ আহ্বান জনালে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা আৰু অখিল গগৈক। পিছে তথাকথিত বিৰোধী ওচৰ চুবুৰীয়াসকলে লগাইছে ষ্ট্ৰং মানে মাইট এণ্ড ষ্টিল। বাজেট 2024 আৰু এই বাজেটক লৈ এই মুহূৰ্তত সমগ্ৰ দেশবাসীৰ জল্পনা কল্পনা তুংগত। আজি কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণৰ সদনত বাজেট দাখিল। বিত্তমন্ত্ৰীগৰাকীয়ে 2024-25 বিত্তীয় বৰ্ষৰ বাজেট দাখিল কৰিব। 11 বজাত পাঠ কৰিব বাজেট ভাষণ। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ তৃতীয়টো কাৰ্যকালৰ প্ৰথমখন তথা একেৰাহে সপ্তমবাৰৰ বাবে বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে দাখিল কৰিব বাজেট। নিৰ্মলা সীতাৰমণৰ এই বাজেট দাখিলে বিত্তমন্ত্ৰী হিচাপে মোৰাৰজী দেশাইৰো অভিলেখ ভংগ কৰিব। ভূতপূৰ্ব বিত্তমন্ত্ৰী মোৰাৰজী দেশাইয়ে ক্ৰমাগতভাৱে 5খন পূৰ্ণাংগ বাজেট আৰু এখন অন্তৰ্বৰ্তীকালীন বাজেট দাখিল কৰিছিল। একেদৰে ভূতপূৰ্ব বিত্তমন্ত্ৰী মনমোহন সিং আৰু প্ৰণৱ মুখাৰ্জীয়ে ক্ৰমাগত 5 বাৰকৈ বাজেট দাখিল কৰিছিল। বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে এইবাৰৰ সাধাৰণ নিৰ্বাচনৰ পূৰ্বে ফেব্ৰুৱাৰীত অন্তৰ্বৰ্তীকালীন বাজেট দাখিল কৰিছিল। সোমবাৰে আৰম্ভ হোৱা বাজেট অধিৱেশন 19টা কৰ্মদিনৰে 12 আগষ্ট পৰ্যন্ত চলিব। সোমবাৰে বাজেট অধিৱেশনৰ পূৰ্বে সংবাদমেল সম্বোধন কৰি এই বাজেটক অমৃতকালৰ বাজেট আখ্যা দিছে। লগতে কৈছে এইখন বাজেটেই 5 বছৰীয়া কাৰ্যকালৰ দিক নিৰ্দেশনা কৰিব। এই বাজেটেই বিকশিত ভাৰতৰ সপোনৰ ভেটিও নিৰ্মাণ কৰিব। प्रधानमंत्री जी का जो मंत्र है सबका साथ सबका विकास, और जिस प्रकार से आपने देखा होगा कि सदैव बजट राष्ट्र हित में आता है, उसी प्रकार से ये भी बजट आएगा। मोदी जी का बजट सबका साथ सबका विकास के मंत्र से आता है। निश्चित तौर से उसी मंत्र के आधार पर বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণ 11 বজাত বাজেট ভাষণ পাঠ কৰিব। ইতিমধ্যে প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ হৈছে অধিৱেশনৰ। সমগ্ৰ দেশবাসী এই বাজেটক লৈ এই মুহূৰ্তত যথেষ্ট আশাৰে বাট চাই আছে। সৰ্বসাধাৰণ ৰাইজৰ কি ধৰণৰ সকাহ হয়, কাক কেনেকুৱা ধৰণৰ সকাহ প্ৰদান কৰে, আয়কৰৰ পৰা আৰম্ভ কৰি মূল্যবৃদ্ধি ৰোধ কৰাৰ ক্ষেত্ৰত এই বাজেটে কি কি আশাৰ বতৰা লৈ আহে তাৰ বাবে সকলোৱে অপেক্ষা কৰি আছে। এয়া বাজেট প্ৰদৰ্শন কৰা হৈছে। বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণ
মোদী চৰকাৰৰ তৃতীয়টো কাৰ্যকালৰ প্ৰথমখন পূৰ্ণাংগ বাজেট 8 মাহৰ বাবে এই পূৰ্ণাংগ বাজেট দাখিল কৰিব বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰামনে জিঅ'ৰ গ্ৰাহকলৈ সুখবৰ পুনৰ বজাৰলৈ আহিছে জিঅ'ৰ 999 টকীয়া প্লান কিছুদিন পূৰ্বে 999 প্লানৰ সলনি অনা হৈছিল 1199 টকাৰ প্লান বৰ্তমান 200 টকা হ্ৰাস কৰি পুনৰ 999 টকীয়া প্লান লৈ আহিছে জিঅ'ই পূৰ্বৰ তুলনাত 999 টকা দিয়া হৈছে অধিক ভ্যালিডিটি আমি পুনৰবাৰ জনাইছো জিঅ'ৰ গ্ৰাহকৰ বাবে এই সুখবৰ পুনৰ বজাৰলৈ আহিছে জিঅ'ৰ 999 টকীয়া প্লান কিছুদিন পূৰ্বে 999 টকাৰ প্লানৰ সলনি অনা হৈছিল 1199 টকাৰ প্লান আৰু বৰ্তমান 200 টকা হ্ৰাস কৰা হৈছে 200 টকা হ্ৰাস কৰি পুনৰ 999 টকীয়া প্লান লৈ আহিছে জিঅ'ই অৱশ্যে পূৰ্বৰ তুলনাত 999 টকাত এইবাৰ দিয়া হৈছে অধিক ভ্যালিডিটি লাইভ আউটত লৈছো আনিতি সমু বাণিজ্যিক বিৰতি এইটো মাইথান ষ্টিল নহয় ওচৰ চুবুৰীয়াসকলে লগাইছে ষ্ট্ৰং মানে মাইথান ষ্টিল লুৰিণজ্যোতি গগৈয়ে আগবঢ়োৱা এনে পৰামৰ্শ এতিয়া গ্ৰহণ কৰিবনে ভূপেন বৰা বা অখিল গগৈয়ে গুৱাহাটীৰ পৰা বলেন ভট্টাচাৰ্যৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট ৰাজ্যৰ প্ৰতিগৰাকী শিক্ষাৰ্থীৰ বাবে বাধ্যতামূলক হ'ব পেন হ'ব শিক্ষাৰ্থীৰ এটা অন্যতম একাউণ্ট নম্বৰ যি নম্বৰত সঞ্চিত হ'ব শিক্ষাৰ্থীৰ সকলো প্ৰমাণ পত্ৰ ডিজিটেল যুগে সঞ্চিত হ'ব প্ৰতিগৰাকী শিক্ষাৰ্থীৰ প্ৰমাণ পত্ৰ অনলাইন অফলাইন সকলো পাঠ্যক্ৰমৰ প্ৰমাণ পত্ৰ থাকিব পেনত ৰাজ্যৰ লাখ লাখ শিক্ষাৰ্থীৰ সামগ্ৰিক বিকাশৰ আন এক পদক্ষেপ ৰাজ্যৰ শিক্ষা বিভাগৰ ৰাজ্যৰ শিক্ষাৰ্থীৰ গুণগত মান নিৰূপণৰ লক্ষ্যৰে শিক্ষা বিভাগৰ পেন চমুকৈ পাৰ্মানেণ্ট এডুকেশ্যন নম্বৰ অচিৰেই ৰাজ্যৰ প্ৰতিগৰাকী শিক্ষাৰ্থীক প্ৰদান কৰা হ'ব এই একাউণ্ট নম্বৰ আৰু এই পাৰ্মানেণ্ট এডুকেশ্যন নম্বৰৰ লগত মই আজি এই কথাটো চিন্তা কৰিছোঁ যে একাডেমিক বেংক অফ ক্ৰেডিট সদৃশ এটা ছাত্ৰ ছাত্ৰীসকলৰ একাউণ্ট থাকিব য'ত স্বীকৃতিপ্ৰাপ্ত তেওঁলোকৰ যিখিনি চাৰ্টিফিকেট বা সফলতা বা ক্ৰেডিট তেওঁলোকে লাভ কৰে সেইখিনি যাতে সঞ্চিত কৰি ৰাখিব পৰা যায় অৰ্থাৎ তেখেতৰ কেৱল কাগজৰ চাৰ্টিফিকেট নহয় এখন ডিজিটেল ডকুমেণ্ট যাতে একাউণ্টত সঞ্চিত হৈ থাকে তাৰ ব্যৱস্থা আমি শিক্ষা হেতুতে কৰিম বিদ্যালয়ত নামভৰ্তিৰ লগে লগে প্ৰতিগৰাকী শিক্ষাৰ্থীকে দিয়া হ'ব একোটা পাৰ্মানেণ্ট এডুকেশ্যন নম্বৰ যিটো নম্বৰত সকলো তথ্য সকলো সুবিধা সকলো প্ৰমাণ সন্নিৱিষ্ট থাকিব য'ত ইয়াৰ পূৰ্বে উচ্চ শিক্ষাৰ ক্ষেত্ৰত শিক্ষা বিভাগে প্ৰদান কৰিছিল বিশেষ একাউণ্ট নম্বৰ চমুকৈ বেংক অফ ক্ৰেডিট কিন্তু এইবাৰ ৰাজ্যৰ প্ৰথম শ্ৰেণীৰ পৰা অষ্টম শ্ৰেণীলৈ সকলো শিক্ষাৰ্থীকে দিয়া হ'ব পেন আমি ক্লাছ 1ৰ পৰা 12লৈকে সামৰি ল'ম আজি আইডিয়াটো সৃষ্টি হৈছে আৰু সকলোৱে কৈছে এইটো ভাল আইডিয়া গতিকে খুব সোনকালে আমি ইয়াক কাৰ্যকৰী কৰিম আধুনিক শিক্ষা ব্যৱস্থাৰ ক্ষেত্ৰত এয়া এক নতুন মান হ'ব বুলি দাবী কৰিছে ৰাজ্যৰ শিক্ষামন্ত্ৰী ৰণোজ পেগুৱে ইপিনে ৰাজ্যৰ শিক্ষা খণ্ডত ব্যৱহাৰ কৰা শিক্ষা সেতু এপছক লৈ সময়ে সময়ে বিভিন্নজনৰ অভিযোগ এনে অভিযোগ নিষ্পত্তিৰ বাবে ৰাজ্যৰ শিক্ষা বিভাগে গঠন কৰিছে এখন অভিযোগ দাখিলকাৰী সমিতি যি সমিতিত এতিয়াৰে পৰা শিক্ষক অভিভাৱক অথবা যিকোনো ক্ষেত্ৰৰ লোকে দাখিল কৰিব পাৰিব অভিযোগ আজিৰে পৰা এই প্ৰক্ৰিয়া আৰম্ভ হোৱা বুলি দাবী শিক্ষামন্ত্ৰী ডাক্তৰ ৰণোজ পেগুৰ আজিৰ পৰা কমিটিয়ে কাম আৰম্ভ কৰিছে পেপাৰত বিজ্ঞাপন ওলাইছে এটা QR কোড দিয়া হৈছে QR কোড দিলে তেওঁলোকে ৱেবছাইটত যাব পাৰিব তাত তেওঁলোকে নিজৰ অভিযোগখিনি লিপিবদ্ধ কৰিব 1 আগষ্টৰ পৰা 15 আগষ্টলৈ অমৃত বৃক্ষ আন্দোলনৰ বাবে সাজু হৈছে বন বিভাগ সমগ্ৰ অসমতে বিতৰণ কৰিব 4 কোটি গছপুলি কামৰূপ মহানগৰ জিলাৰ অধীনত বিতৰণ কৰিব 4 লাখ গছপুলি বন বিভাগৰ নাৰ্চাৰীৰ পৰা গছপুলি আনি জমা কৰিব 5টা স্থানত বশিষ্ঠ সোণাপুৰ চন্দ্ৰপুৰ ফৰেষ্ট স্কুল আৰু জালুকবাৰীত জমা কৰা হ'ব গছপুলিসমূহ আৰু তাৰ পৰাই কামৰূপ মেট্ৰৰ 26টা কাৰ্যালয়লৈ প্ৰেৰণ কৰা হ'ব গছপুলিসমূহ তাৰ পৰাই মহানগৰবাসীক বিতৰণ কৰিব গছৰ পুলি মহানগৰবাসীয়ে ফোন কৰিলে বন বিভাগে ঘৰে ঘৰে যোগান ধৰিব গছৰ পুলি
টোটেল 5টা ষ্টকিং পইণ্ট ৰাখিছোঁ চ' ষ্টকিং পইণ্টকেইটা আমাৰ বশিষ্ঠ জালুকবাৰী সোণাপুৰ আৰু ফৰেষ্ট স্কুল আৰু চন্দ্ৰপুৰত হ'ব চ' এই 5টা ষ্টকিং পইণ্টত আমাৰ প্ৰায় আমাৰ ডিষ্ট্ৰিবিউশ্যন টাৰ্গেটটো কামৰূপ মেট্ৰ' ডিষ্ট্ৰিক্টত প্ৰায় 4 লাখ আৰু এই 4 লাখ বুলি আমি ষ্টকিং পইণ্টৰ পৰা এপ্ৰক্সিমেটলি 26টা ডিষ্ট্ৰিবিউশ্যন পইণ্টলৈ উলিয়াই দিম আৰু সেই ডিষ্ট্ৰিবিউশ্যন পইণ্টৰ পৰা ৰাইজে ল'ব পাৰিব অৰ্গেনাইজেশ্যনছবিলাকে ল'ব পাৰিব তিনিচুকীয়াৰ লংচোৱাল স্থিত শিক্ষা দ্য গুৰুকুলত ভয়ংকৰ অগ্নিকাণ্ড বিদ্যালয়খনৰ ওপৰ মহলাৰ ছাত্ৰাবাসত সংঘটিত হয় অগ্নিকাণ্ড বৈদ্যুতিক শ্বৰ্ট চাৰ্কিটৰ ফলত অগ্নিকাণ্ডৰ সূত্ৰপাত হৈছে অগ্নি নিৰ্বাপক বাহিনীয়ে জুই নুমুৱাৰ চেষ্টা চলায় বিদ্যালয়ৰ গ্ৰীষ্মকালীন বন্ধৰ বাবে ছাত্ৰসকল ঘৰলৈ যোৱাত ছাত্ৰাবাসটো বন্ধ ৰখা হৈছিল ৰহস্যজনকভাৱে হঠাৎ জুই লাগে ছাত্ৰাবাসটোত মানে এতিয়া কেনেকৈ মই লিখিব পৰা লাগিব পাৰে নাই মানে ছাত্ৰী ছাত্ৰী আছিলে নাই ছুটিয়ে চলি আছে ন এতিয়া ছুটিয়ে আছে কোনো নাছিলে বোধহয় শ্বৰ্ট চাৰ্কিট হ'ব পাৰে তেনেকৈ লাগে দেখিলেতো সম্পূৰ্ণভাৱে তৃতীয় মহলাটো আপোনাৰ আগুৰি ধৰিছে জুইতে বস্তু হয়তো বহুত ক্ষয়ক্ষতি হ'ব কাৰণ দেখিছোঁ আমি ইয়াত AC আছে হয়তো বহুত আচবাব থাকিব পাৰে টপ হেডলাইন্স আগবঢ়াইছে কিংষ্টন এডুকেশ্যনেল ইনষ্টিটিউট Imagine, innovate, inspire. আজি সংসদত বাজেট দাখিল কৰিব বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ তৃতীয়টো কাৰ্যকালৰ প্ৰথমখন পূৰ্ণাংগ বাজেট দাখিল কৰিব বিত্তমন্ত্ৰীয়ে কেন্দ্ৰীয় বাজেট দাখিলৰ পূৰ্বে সোমবাৰে নিৰ্মলা সীতাৰমণে দাখিল কৰিলে অৰ্থনৈতিক সমীক্ষাৰ প্ৰতিবেদন ভাৰতত বিগত 5 বছৰত 17%ৰ পৰা 10%লৈ কমিল নিবনুৱাৰ হাৰ সোমবাৰে পুৱাৰ পৰা নিৰুদ্দেশ বিশিষ্ট সংগীত শিল্পী ৰমেন বৰুৱা পুৱা 10:30 বজাত ঘৰৰ পৰা ওলাই যোৱাৰ পাছৰ পৰা সন্ধানহীন ৰমেন বৰুৱা লতাশিলৰ গণেশ মন্দিৰৰ পাছফালে শেষ লোকেশ্যন পাইছিল আৰক্ষীয়ে সোমবাৰে পুৱাৰ পৰা বৰ্তমানলৈ বন্ধ ৰমেন বৰুৱাৰ মোবাইল ফোন উদ্বিগ্ন মুখ্যমন্ত্ৰী বৰ্তমান ব্ৰহ্মপুত্ৰত SDRFৰ জোৰদাৰ উদ্ধাৰ অভিযান আজি ঘোষণা হ'ব APSCৰ ADO নিযুক্তি কেলেংকাৰীৰ দোষী সাব্যস্তৰ শাস্তিৰ পৰিমাণ APSCৰ অধীনৰ কৃষি উন্নয়ন বিষয়া নিযুক্তি কেলেংকাৰীত 32 জন অভিযুক্তক সোমবাৰে দোষী সাব্যস্তৰ ৰায় দিছিল আদালতে মূল খলনায়ক ৰাকেশ পালসহ 32 জনক জেললৈ প্ৰেৰণ 11 জনক দোষমুক্ত ঘোষণা আদালতৰ নাহৰকটীয়া চাহ বাগিচাত ভয়ংকৰ ঘটনা ছাগলী চুৰৰ সন্দেহত অৰ্জুন বাউৰী নামৰ এজনক ঘটিয়াই হত্যা নৃশংস হত্যাকাণ্ডত জড়িত অনুপ গোৱালা নামৰ এজনক গ্ৰেপ্তাৰ আৰক্ষী আৰম্ভ কৰিছে হত্যাকাণ্ডৰ তদন্ত লাহৰী ঘাটত বিধ্বংসী অগ্নিকাণ্ডত জীৱন্তে অগ্নিদগ্ধ হৈ এগৰাকী মহিলাৰ মৃত্যু কেইবাটাও বাসগৃহৰ লগতে জুইত জাহ গ'ল এখন মটৰচাইকেল ঘটনাস্থলীত অগ্নি নিৰ্বাপক বাহিনী পলমকৈ উপস্থিত হোৱাৰ অভিযোগ ৰাইজৰ তৎপৰতাত নিৰ্বাপিত জুই পুনৰ কংগ্ৰেছৰ বিৰুদ্ধে সৰব ৰাজ্য দলৰ সভাপতি অখিল গগৈ বিৰোধী ঐক্য মঞ্চত কংগ্ৰেছে অগণতান্ত্ৰিক পদক্ষেপ গ্ৰহণ কৰা বুলি সমালোচনা 5 সমষ্টিৰ উপ নিৰ্বাচনত সন্মিলিতভাৱে নিৰ্বাচন খেলাৰ আহ্বান বিজেপিৰ পিছত কংগ্ৰেছৰ অহংকাৰ হৈছে নেকি বুলি প্ৰশ্ন অখিল গগৈ 26 জুলাইত ৰাইজৰ দলত যোগদান কৰিব বিজেপি ত্যাগী 2 জ্যেষ্ঠ নেতাই উজনি অসমৰ বিজেপিৰ জ্যেষ্ঠ নেতা যুধিষ্ঠিৰ গগৈ আৰু ভৱেন মোহনে যোগদান কৰিব ৰাইজৰ দলত সংবাদমেলত ঘোষণা ৰাইজৰ দলৰ নেতা বিধায়ক অখিল গগৈ কৰিমগঞ্জৰ সাংসদ কৃপানাথ মাল্লা নিৰ্বাচন আয়োগ আৰু কৰিমগঞ্জৰ ৰিটাৰ্নিং বিষয়াৰ বিৰুদ্ধে গুৱাহাটী উচ্চ ন্যায়ালয়ত গোচৰ ৰুজু কংগ্ৰেছ প্ৰাৰ্থী হাফিজ ৰছিদ আহমদ চৌধুৰীৰ বিগত নিৰ্বাচনত কৰিমগঞ্জত ভয়াৱহ ৰিগিং আৰু ভোট গণনাত বিসংগতি হোৱাৰ অভিযোগ তুলি ন্যায়ালয়ৰ দ্বাৰস্থ হাফিজ ৰছিদ আৰু মুম্বাইৰ সাগৰীয় পাৰত মেৰামতি কৰি থকা অৱস্থাত INS ব্ৰহ্মপুত্ৰত বিধ্বংসী অগ্নিকাণ্ড বিধ্বংসী জুই নিৰ্বাপন কৰা হ'ল যদিও সন্ধানহীন INS ব্ৰহ্মপুত্ৰৰ এজন নাবিক ঘটনাৰ তদন্তৰ নিৰ্দেশ ভাৰতীয় নৌসেনাৰ টপ হেডলাইন্স আগবঢ়াইছে কিংষ্টন এডুকেশ্যনেল ইনষ্টিটিউট ইমাজিন ইনোভেট ইনস্পায়াৰ QR কোডত নগৈ পেলাই এটা মেইল আইডিও দিয়া হৈছে গতিকে পোনপটীয়াকৈ মেইল যোগেও তেওঁলোকে জনাব পাৰিব দীৰ্ঘদিনে শিক্ষা সেতু এপৰ বিৰুদ্ধে অহা অভিযোগ সন্দৰ্ভত এতিয়া কি ধৰণে অভিযোগ দাখিল হ'ব সেয়া হ'ব লক্ষণীয় বলেন ভট্টাচাৰ্যৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট
এইবাৰ কংগ্ৰেছ বিজেপিৰ মাজত জ্যেষ্ঠতাক লৈ যুঁজ জ্যেষ্ঠতাক লৈ দুই আহোম সাংসদৰ মাজত যুঁজ পবিত্ৰ মাৰ্গাৰিটা ডাঙৰীয়াতকৈ বেছি ছিনিয়ৰ কামাখ্যা তাছা ডাঙৰীয়া কামাখ্যা তাছা MP হৈছে কামাখ্যাত যোৰহাটৰ MP হ'ল কামাখ্যা তাছা ডাঙৰীয়া আমাৰ ৰাজ্যসভাৰ সাংসদ কামাখ্যা তাছা ডাঙৰীয়া আকৌ বেলেগ এটা সমষ্টিলৈ গৈ তাত আকৌ তেওঁ সাংসদ হ'ল ছাত্ৰ ৰাজনীতিৰ পৰা কামাখ্যা তাছা ডাঙৰীয়া জড়িত হৈ আছে তো যদি মন্ত্ৰীৰ ওপৰত ক্লেইম আছে যদি আমি ছিনিয়ৰিটি যদি চাওঁ তেতিয়া মাৰ্গিতা ডাঙৰীয়াকে বেছি ছিনিয়ৰটো কামাখ্যা তাছা ডাঙৰীয়া হ'ল শনিবাৰে এনেদৰে কেন্দ্ৰীয় ৰাজ্যিক মন্ত্ৰী পবিত্ৰ মাৰ্ঘেৰিটাক টাৰ্গেট কৰি লৈছিল কংগ্ৰেছৰ যোৰহাট সমষ্টিৰ সাংসদ তথা লোকসভাত কংগ্ৰেছৰ বিৰোধী উপদলপতি গৌৰৱ গগৈ জ্যেষ্ঠজনক চেৰাই কেন্দ্ৰীয় মন্ত্ৰীসভাত পবিত্ৰ মাৰ্ঘেৰিটাই স্থান লাভ কৰাক লৈ কটাক্ষ কৰে গৌৰৱ গগৈ ইয়াৰ পিছতে দেওবাৰে গৌৰৱ গগৈক উভতি ধৰিলে কেন্দ্ৰীয় মন্ত্ৰী পবিত্ৰ মাৰ্ঘেৰিটাৰ দাবী গৌৰৱো আহোম ময়ো আহোম হিচাপে মই মন্ত্ৰিত্ব পোৱাত ভালহে পাব লাগিছিল মই যেহেতু অসমীয়া জাতিসত্তাৰ অন্যতম প্ৰধান অংগ আহোম জনগোষ্ঠীৰ এগৰাকী গৌৰৱী আহোম গৌৰৱ গগৈ এগৰাকী আহোম ব্যক্তি মই ভাবিছিলোঁ বিৰোধী যদিও এগৰাকী আহোম মানুহে এগৰাকী আহোম ব্যক্তি ৰাজনীতিকে আজি মোদী মন্ত্ৰীসভাত মন্ত্ৰিত্ব লাভ কৰিছে তেওঁ হয়তো আন্তৰিকভাৱে সেই কথাটোত ভাল পাব কিন্তু আশ্চৰ্যজনক কথা তেখেতে তাত বিৰূপ মন্তব্য কৰিছে তেখেতে বেয়া পাইছে গৌৰৱ গগৈয়ে জ্যেষ্ঠতাৰ কথা উনুকিয়াই পবিত্ৰ মাৰ্ঘেৰিটাক টাৰ্গেট কৰি লোৱাত দেওবাৰে পবিত্ৰ মাৰ্ঘেৰিটাই গৌৰৱ গগৈক দিলে প্ৰদ্যুৎ বৰদলৈৰ উদাহৰণ গৌৰৱ জন্ম হোৱাৰ আগতেই প্ৰদ্যুৎ বৰদলৈয়ে কৰিছিল NSUI জ্যেষ্ঠ প্ৰদ্যুৎ বৰদলৈ গৌৰৱে নমস্কাৰ স্বাগতম জনাইছো এতিয়া বাতৰিলৈ ষ্টুডিঅ'ত পৰস্মিতা গোস্বামী আৰু ইতিমধ্যে আমি পুৱাৰ পৰা জনাই আছো যে 20 ঘণ্টা উকলি গৈছে ইয়াৰ পিছতো কিন্তু সন্ধান উলিওৱা হোৱা নাই বিশিষ্ট সংগীত পৰিচালক ৰমেন বৰুৱাৰ ব্ৰহ্মপুত্ৰৰ পাৰত পোৱা গৈছে ৰমেন বৰুৱাৰ অন্তিম মোবাইল লোকেশ্যন ভৰা ব্ৰহ্মপুত্ৰত পৰি যোৱাৰ সন্দেহত ইতিমধ্যে ৰমেন বৰুৱাক বিচাৰি থকা হৈছে আৰু অভিযান অব্যাহত আছে SDRFৰ এটা বৃহৎ দল ইতিমধ্যে এই অভিযানত নামি পৰিছে CCTV ফুটেজৰ আধাৰত ব্ৰহ্মপুত্ৰত অভিযানত নামি পৰিছে SDRFৰ দুবাৰো ৰমেন বৰুৱাই ব্ৰহ্মপুত্ৰৰ দিশে গৈ থকা দৃশ্য CC কেমেৰাত বন্দী হোৱাৰ পিছতে তেওঁক বিচাৰি অনুসন্ধান অব্যাহত ৰখা হৈছে ব্ৰহ্মপুত্ৰৰ পাৰত এতিয়া পোৱা গৈছে জোতাৰ চিহ্ন CCTV ফুটেজত ব্ৰহ্মপুত্ৰৰ দিশে যোৱা দেখা পোৱাৰ পিছতে ব্ৰহ্মপুত্ৰৰ পাৰত জোতাৰ চিহ্ন প্ৰত্যক্ষ কৰি ৰমেন বৰুৱা ব্ৰহ্মপুত্ৰত পৰাৰ আশংকা কৰিছে আৰক্ষীয়ে সোমবাৰে নিশা ব্ৰহ্মপুত্ৰৰ পাৰে পাৰে কামাখ্যালৈ আৰক্ষীয়ে চলাই গৈছিল অভিযান আৰক্ষীৰ লগতে মাজ নিশালৈও ৰমেন বৰুৱাক বিচাৰি অভিযান চলালে জুবিন গাৰ্গে নিশাই ৰমেন বৰুৱাৰ বাসগৃহত উপস্থিত হোৱাৰ পিছতে লাচিত ঘাট কামাখ্যা মন্দিৰ শুক্ৰেশ্বৰ ভূতনাথ উজান বজাৰত জুবিন গাৰ্গে চলাই গৈছিল অভিযান সোমবাৰে পুৱা প্ৰায় 10:30 বজাৰ পৰা নিখোজ হৈ আছে বিশিষ্ট সংগীত পৰিচালক ৰমেন বৰুৱা সোমবাৰে পুৱা 10:30 বজাত ঘৰৰ পৰা তেওঁ ওলাই গৈছিল ঘৰৰ পৰা ওলাই যোৱাৰ সময়ছোৱাত বৰুৱাই পৰিধান কৰিছিল বগা কুৰ্তা পায়জামা পথত সংলগ্ন যিসমূহ CCTV বন্দী হৈ আছিল সেইসমূহত ৰমেন বৰুৱা খোজকাঢ়ি যোৱাৰ দৃশ্য আবদ্ধ হৈছিল কেমেৰাত আৰু তাৰ পিছতে এতিয়া অভিযান অব্যাহত ৰখা হৈছে ঘৰৰ পৰা লতাশিলৰ গণেশ মন্দিৰলৈ ওলাই যোৱাৰ পিছৰে পৰা নিৰুদেশ হৈ আছে বিশিষ্ট সংগীত পৰিচালক গৰাকী সোমবাৰে পুৱাৰ পৰা অফ হৈ আছে ৰমেন বৰুৱাৰ মোবাইল ফোনটো যাৰ ফলত তেওঁৰ সৈতে কোনো ধৰণৰ যোগাযোগ তেওঁলোকৰ পৰিয়ালৰ লোকে স্থাপন কৰিব পৰা নাই এই পৰ্যন্ত মোবাইল ফোন বন্ধ হৈ আছে ব্ৰহ্মপুত্ৰৰ পাৰে পাৰে ইতিমধ্যে কালিৰ নিশালৈকে অভিযান চলোৱাৰ পিছত আজি পুৱাৰ ভাগত এনে ধৰণৰ এতিয়া SDRF NDRF নামি পৰিছে ব্ৰহ্মপুত্ৰত অভিযানত নামি পৰিছে কেইবাটাও টিম আৰু পৰিয়ালবৰ্গৰ সৈতেও ইতিমধ্যে আৰক্ষীয়ে সমগ্ৰ ঘটনা সন্দৰ্ভত আলোচনা কৰিছে বা তেওঁ কলৈ যাব পাৰে তেনে ধৰণৰ এটা তেওঁলোকৰ মাজত আশংকাই দেখা দিছে যেটো সোমবাৰে পুৱাৰ ভাগতে ওলাই আহিছিল ঘৰৰ পৰা আৰু পুৱা 10:30 বজাৰ পিছৰ পৰা তেওঁ কোনো ধৰণৰ সন্ধান উলিয়াবলৈ সক্ষম হোৱা নাই আমি CC কেমেৰাৰ ভিজুৱেলটো আমি আহি পেলাই তেহেতৰ পৰা চাইছো আমাৰ অফিচাৰৰ পৰা আহি পেলাই ভিজুৱেলটো আমি তেহেতৰ পৰা চাইছো চাওঁতে তেহেতে খুচকাৰি আহি আছিল আহি থাকতে থকা পজিশনটোহে আমি দেখিছো কিন্তু ইয়াত যে পৰি গৈছে সেই পজিশনটো আমি CC কেমেৰাত পোৱা নাই ভৰি খোজটো কোনে কৈছে তেখেতৰ হয় বুলি ভৰি খোজটো জনামতে ইয়াতে জোতা আছে জোতা থকাটো সত্য বুলি কৈছে মানে জোতাযোৰ খুলি থৈ গৈছে জোতাৰ খোজটো আছে জোতা আপোনাৰ চিনটো পোৱা যায় ইয়াতে দেখিলে
আমি আহি পেলাই আমি তাত খোজ নিদিয়াকৈ আমি চাইছোঁ বা অফিচাৰো দেখিছে ইয়াতে তেখেতৰ জোতা পিন্ধি অহাৰ মানে খোজ আছে আৰু জোতা পিন্ধি আহিছে তেখেতে ফুটেজতো আপোনালোকে নিশ্চয় দেখি পাব তেখেতৰ ভৰিত জোতা আছে বগা আপোনাৰ হেৰি আছে এইটো পায়জামা চুট আছে পৰি যোৱাৰ সন্দেহ কৰিছে সেইটো সন্দেহ আমি ব্যক্ত কৰিছোঁ যিহেতু আমি নিজে চকুৰে দেখা নাই ইনফৰমেশ্যনৰ ভিত্তিত প্ৰাথমিক ইনফৰমেশ্যনৰ ভিত্তিত আমি এতিয়া চাৰ্চ অপাৰেশ্যন আৰম্ভ কৰোঁ ইয়াতে আপোনাৰ এই জোতাৰ খোজবিলাক দেখিছে জোতাৰ খোজ প্ৰথম অৱস্থাত ইয়াতে জোতাৰ খোজ আছে ইয়াতে খোজ আছে সেইটো অনুভৱ কৰি আমি ইয়াৰ ৰেস্কিউ অপাৰেশ্যনটো আমাৰ আৰম্ভ কৰোঁ কেইগৰাকী দুবাৰো ইয়াত আহিছে আৰু দুবাৰ আমি আমাৰ 3গৰাকী আহিছে আৰু প্ৰয়োজন হ'লে আমাৰ 2-3জনে চাফিচিয়েণ্ট হয় এনেকুৱা মুহূৰ্তত আৰু যিহেতু ব্ৰহ্মপুত্ৰৰ পানী দেখিছে আপোনালোকৰ বহুত সোঁত আছে আৰু ইয়াতে পৰা মানুহজন ধৰক ইয়াতে স্থিতি লৈ নাথাকিব পাৰে তথাপি ইয়াৰ পৰা বোকা যিহেতু আছে বোকাত ভৰি সোমাই পেলাই তেখেত ফচি থাকিব পাৰে সেই অনুযায়ী আমি বোকাত সোমাই আমাৰ SDRF দল আণ্ডাৰ ৱাটাৰত গৈ পেলাই তেখেতসকলে চোৱা চিতা কৰিছে আৰু ইয়াতে পোৱা হোৱা নাই তাৰপিছত লাইন চাৰ্জ কৰা হৈছে এতিয়া আমি অক্সিজেন লৈ পেলাই তলৰ ইয়াৰ পৰা আমাৰ চাৰ্চ অপাৰেশ্যনটো আৰম্ভ কৰা হৈছে আমি শুক্লেশ্বৰ হৈ পেলাই তেনেকৈ যিমানটো পাৰোঁ আমি যাম সেই মানুহজনক কোনোবা ঠাইত যিহেতু চোলা পিন্ধি আহিছে কোনোবা ঠাইত নদীৰ পাৰে পাৰে ধৰক কাইট চাইট এইবিলাক গছৰ ডাল চাল থাকিব পাৰে তাতো আমাৰ এইটো সন্দেহ আৰু এইখিনি মুহূৰ্তত ঘটনাস্থলীত উপস্থিত আছে আমাৰ সতীৰ্থ সাংবাদিক বিৰিঞ্চি ডেকা পুৱাৰ পৰা বিৰিঞ্চিয়ে জনাই আছে বিৰিঞ্চি এই মুহূৰ্তৰ উদ্ধাৰ অভিযানৰ সন্দৰ্ভত আপোনাৰ পৰা জানিব বিচাৰিছোঁ কেনেধৰণৰ অভিযান অব্যাহত আছে পুৱাৰে পৰা যিহেতু NDRF SDRFৰ কেইবাটাও টীম ইতিমধ্যে নামি পৰিছে অভিযানত নিশ্চয় ৰশ্মিতা আচলতে দেখা পোৱা গৈছে পুৱাৰ পৰা আচলতে SDRF আৰু NDRFৰ তিনিটাকৈ দলে আচলতে এই স্থানত অভিযান চলাই আছে পুৱাৰ ভাগত আচলতে এই স্থানৰ পৰা তেওঁলোকে ব্ৰহ্মপুত্ৰৰ পাৰে পাৰে ৰাবাৰ বুটেৰে আচলতে এই শৰাইঘাটৰ যি ব্ৰিজ আছে সেই ব্ৰিজৰ সমীপলৈকে তেওঁলোকে অভিযান চলাইছে আৰু এই মুহূৰ্তত তেওঁলোকৰ যি দুবাৰো আছে SDRF আৰু NDRFৰ সেই দুবাৰো ইতিমধ্যে পানীৰ সেই গভীৰতাত গৈ তেওঁলোকে অভিযান চলাই আছে যাতে কিবা সম্ভেদ পায় কিন্তু এই মুহূৰ্তত আচলতে দুখৰ খবৰ যে কোনো ধৰণৰ সন্ধান কিন্তু লাভ কৰা নাই ৰামেন বৰুৱা এইগৰাকী বিশিষ্ট সংগীত শিল্পীৰ আচলতে কেনে এটা পৰিস্থিতিত আহি ব্ৰহ্মপুত্ৰৰ এই স্থানলৈকে আহিল তাক লৈ যথেষ্ট সকলোৱে চিন্তিত হৈ পৰিছে যে কিহৰ বাবে আহিব লগা হ'ল এগৰাকী বয়োজ্যেষ্ঠ লোক দেখা পোৱা গৈছিল দীৰ্ঘদিন ধৰি তেওঁ যথেষ্ট শাৰীৰিক অসুস্থতাত ভুগি আছিল যে কিবা মানসিক কিবা অশান্তি আছিল নেকি এই ক্ষেত্ৰতো আচলতে সকলোৱে এই মুহূৰ্তত চৰ্চা আৰম্ভ কৰিছে আৰু দেখা পোৱা গৈছে যে একে সময়তে মহানগৰ আৰক্ষীও বিভিন্ন প্ৰান্তত বিভিন্ন স্থানত ৰমেন বৰুৱা সম্ভাৱ্য যাব পৰা বিভিন্ন স্থানত তেওঁলোকে অভিযান চলাইছে বা তেওঁলোকে সেই বিচাৰ খোজা কৰি আছে কিন্তু এই মুহূৰ্তলৈকে কিন্তু অতি দুখৰ খবৰ যে সেইগৰাকী সংগীত শিল্পীৰ আচলতে কোনো ধৰণৰ সম্ভেদ এই মুহূৰ্তলৈকে পোৱা নাই কিন্তু সকলোৱে আশা কৰিছে যাতে সুকলমে এইগৰাকী শিল্পী আমাৰ মাজলৈ উভতি আহক এইগৰাকী ৰমেন বৰুৱাই যাতে য'তেই নাথাকক সুকলমে তেওঁ থাকক আৰু একাংশ লোকে ইতিমধ্যে কৈছে যে তেওঁ হয়তো কিবা কথাত পাহৰি পেলাই তেওঁ ঘৰৰ পৰা হয়তো অন্য স্থানলৈ যাব পাৰে গতিকে দুটাকৈ তেওঁলোকৰ পৰিয়ালৰ নম্বৰ আৰক্ষীৰ লগত যোগাযোগ কৰিবলৈ সকলোৱে এই মুহূৰ্তত আচলতে সকলোকে আহ্বান জনাইছে যাতে এই তেওঁ শুভ্ৰ বগা ড্ৰেছ পিন্ধি পুৱাৰ ভাগত তেওঁৰ গণেশ মন্দিৰৰ ফালে যিহেতু আহিছিল লতাশিলৰ গতিকে লতাশিলৰ গণেশ মন্দিৰত তেওঁ সভাপতি দায়িত্বটো তেওঁ আছে বুলি আমি যিহেতু জানিব পাৰিছোঁ গতিকে হয়তো কিবা মন্দিৰত হয়তো তেওঁ কিবা কথা পাতিবৰ কাৰণে আহিব পাৰে আৰু তাৰ পৰা যিখন তাৰ সমীপ ব্ৰহ্মপুত্ৰৰ পাৰত থকা বজাৰ সেই বজাৰৰ দিশে তেওঁ আহিছিল আৰু অহাৰ পাছত আৰু এই স্থানৰ পৰা সেই CCTV সেই ভিজুৱেল দেখা পাইছিল কিন্তু তাৰ পাছত আৰু তেওঁ উভতি গ'ল নে নাই বা কোন স্থানলৈ গ'ল সেই কথাখিনি এই মুহূৰ্তলৈকে স্পষ্ট হোৱা নাই আৰু দেখা পোৱা গৈছে যে তেওঁ CCTVত কেৱল অহাৰ সেই দৃশ্যটো বন্দী হৈছে কিন্তু উভতি কোনফালে গৈছে সেই কথাখিনি এই মুহূৰ্তলৈকে পোৱা নাই কিন্তু এই মুহূৰ্তত ইয়াত পোনপটীয়াভাৱে দেখি আছে যে দুবাৰো দলে আচলতে ব্ৰহ্মপুত্ৰৰ গভীৰতাত গৈ তেওঁলোকে এই মুহূৰ্তত অভিযান চলাই আছে কিন্তু দেখা পোৱা গৈছে যে ব্ৰহ্মপুত্ৰৰ যথেষ্ট বাৰিষাৰ দিন যথেষ্ট সোঁত আছে তেওঁলোকে যথেষ্ট প্ৰত্যাহ্বানৰ সন্মুখীন হৈছে অভিযানকাৰী দল কিন্তু সেই প্ৰত্যাহ্বানক নেওচি তেওঁলোকে এই মুহূৰ্তত তেওঁলোকে যি ধৰণে আচলতে ৰমেন বৰুৱাক আচলতে তেওঁৰ ইয়াত পৰি যোৱাৰ সেই আশংকাহে গৈছে ইয়াত যে পৰি গৈছে সেই কথাটো নিশ্চিত নহয় কিয়নো তেওঁ জোতাৰ খোজ ইয়াত লক্ষ্য কৰিছিল কিন্তু হয়তো তেওঁ সেই স্থানৰ পৰা উভতি যাব পাৰে বুলিও আশংকা কৰা হৈছে কিন্তু সেই আশংকাৰ ভিত্তিতহে এই মুহূৰ্তত যিহেতু অভিযান চলাই আছে ব্ৰহ্মপুত্ৰত SDRF আৰু NDRFৰ এটা তিনিটাকৈ বৃহৎ দলে তিনিটা ভাগত বিভক্ত হৈ চলাই আছে কিন্তু সম্ভেদ কিন্তু এই মুহূৰ্তলৈকে কোনো ধৰণৰ পোৱা নাই আৰু যিমান সময় আচলতে বাগৰিছে সিমান সকলো গুণমুগ্ধ বা তেওঁলোকৰ পৰিয়াল বা যিসকল লোক আচলতে তেওঁলোকৰ পৰিয়ালৰ সকলো এই মুহূৰ্তত উদ্বিগ্ন হৈ আছে যে আচলতে ক'লৈ
যাব পাৰে কি উদ্দেশ্যত তেওঁ ঘৰৰ পৰা ওলাই আহিছিল সেই 10 বাজি সময়ত আৰু একাংশ প্ৰত্যক্ষদৰ্শী মতে যে 1 বজাত তেওঁক এটা বিভিন্ন স্থানত এটা অন্য লোকেশ্যনত দেখিছিল আচলতে সেই সময়ৰ কিছু খেলিমেলি যেহেতু হৈছে গতিকে সেই সকলোখিনি লগাই যদি আপুনি চোৱা যায় যে তেওঁ এই স্থানলৈকে যে শেষ মুহূৰ্তত আহিছিল যেহেতু আৰক্ষীয়ে যি মোবাইল ট্ৰেচ কৰিছিল সেই মোবাইল ট্ৰেচ কৰোঁতে কিন্তু এই স্থানলৈকে তেওঁ দেখিছিল আৰু তাৰ পাছত এটা মোবাইলৰ ফোন চুইচ অফ গতিকে সেই আশংকা কৰা হৈছে যে তেওঁ হয়তো কিবা কাৰণত কিবা সংযোগত হয়তো ব্ৰহ্মপুত্ৰ পৰি গ'ল নেকি সেই আশংকাৰ ভিত্তিতে SDRF আৰু NDRF বৃহৎ দলে যিহেতু অভিযান চলাই আছে কিন্তু কোনো ধৰণৰ কিন্তু এই মুহূৰ্তলৈকে ফলাফল লাভ কৰা নাই গতিকে সকলোৱে কিন্তু আশা কৰিছে যে সুকলমে এগৰাকী সংগীত শিল্পী আমাৰ মাজলৈ উভতি আহক তেওঁৰ যি সৃষ্টি আছিল এটা সময়ত তেওঁৰ অসমীয়া চলচ্চিত্ৰৰ প্ৰতি তেওঁৰ যি ধৰণৰ সৃষ্টি যি ধৰণৰ গীত সুৰ সৃষ্টি কৰিছিল গতিকে সেয়া যথেষ্ট কালজয়ী যে সকলো সময়তে সকলো লোকে সেইসমূহ গীত মুখত আওৰাই গতিকে সেই তেনেধৰণৰ এগৰাকী সৃষ্টিশীল সাহিত্যিক এনেধৰণে তেওঁ হঠাৎ নোহোৱা হৈ যোৱা বিষয়টোক সহজভাৱে কিন্তু কোনো ল'ব পৰা নাই গতিকে সকলোৱে আশা কৰিছে যে সকলো আমাৰ মাজলৈ অতি শীঘ্ৰে উভতি আহক সুস্থ শৰীৰে ৰমেন বৰুৱা কিন্তু সমান্তৰালভাৱে এই ধৰণৰ আৰক্ষী SDRF NDRF সকলোৱে অভিযান চলাইছে তেওঁক বিচাৰি মুখ্যমন্ত্ৰীগৰাকীও যথেষ্ট উদ্বিগ্নতা প্ৰকাশ কৰিছে তেওঁ যিহেতু এই মুহূৰ্তত দিল্লীত আছে কিন্তু দিল্লীৰ পৰাই তেওঁ উদ্ধাৰ অভিযানৰ সকলো খবৰ লাভ কৰি আছে আৰক্ষী আয়ুক্তগৰাকীক যাতে কোনো ধৰণৰ ত্ৰুটি নাথাকে অভিযানৰ সকলোখিনি তেওঁক নিজাকে আচলতে তেওঁ নেতৃত্ব ল'বলৈ কাৰণে মুখ্যমন্ত্ৰীকে নিৰ্দেশ দিছে গতিকে সেই সময় ৰাতিৰ ভাগত জুবিন গাৰ্গে নিজে SDRF আৰু সেই অভিযানকাৰী দলৰ লগত তেওঁ সহযোগিতা কৰিছে এই মুহূৰ্তলৈকে কিন্তু কোনো ধৰণৰ ফলাফল অহা নাই ৰশ্মিতা সকলোৱে আশা কৰিছে যাতে এটা ভাল ফলাফল আহক যাতে নিশ্চয়কৈ গতিকে বিৰিঞ্চিয়ে ইতিমধ্যে জনাইছে যে সকলোৱে বিচাৰিছে এটা ভাল ফল তেওঁলোকে যাতে লাভ কৰক আশা কৰিছে আৰু এনেদৰে 3টাকৈ NDRF আৰু SDRFৰ টীমে বৰ্তমান ব্ৰহ্মপুত্ৰৰ পাৰত অভিযান অব্যাহত ৰাখিছে সমান্তৰালভাৱে এই সমগ্ৰ বিষয়টোক লৈ ইতিমধ্যে আৰক্ষী আয়ুক্ত উদ্বিগ্ন হৈ পৰিছে পৰিয়ালবৰ্গৰ লগতে হাৰ্টথ্ৰব জুবিন গাৰ্গেও কালি নিজাববীয়াকৈ তেওঁ অভিযান চলাইছিল জুবিন গাৰ্গেও ইতিমধ্যে বিশিষ্ট এইগৰাকী ছবি সংগীত পৰিচালকগৰাকীৰ নিখোজ হোৱাৰ ঘটনাক লৈ তেওঁ সহজভাৱে ল'ব পৰা নাই তেওঁ নিজাববীয়াকৈ অভিযান চলাইছিল কিছু মন্তব্য তেওঁ আগবঢ়াইছিল আমি আগবঢ়াই লৈছোঁ ক'বলৈ একো নাই এতিয়া তেওঁ মানুহজন হেৰাইছে এতিয়া বিচাৰোঁ আমি চাওঁ পুলিচো দিছোঁ আমাক সহায় কৰিছে চিনাকি মানুহ যিমানখিনি আছে আমি চাওঁ গোটেই আৰু ইমান দূৰলৈ যোৱা মানুহ নহয় ওচৰতে থাকে সদায় কিন্তু এটা কথা নৱগ্ৰহ মন্দিৰৰ দিশে যেতিয়া গৈছিল তেওঁ খঙত কিবা কৈ যোৱাৰ দৰে কিছুসংখ্যক লোকে এইটো মই গম নাপাওঁ দেই এইটো নৱগ্ৰহত চাইছিলে নেকি কোনোবাই গৈছিলে নেকি কিছুসংখ্যক প্ৰত্যক্ষদৰ্শীয়ে কৈছিল যে তাত বেলেগ মানুহ গৈছে নাই চাবলৈ যোৱা নাই হ'ব চাওঁ কি কৰিব পাৰি আমাক জনাই আৰু সোনকালে CCTV ভিজুৱেল পাইছোঁ CCTV ভিজুৱেল পাইছোঁ 10টা মানৰ ভিজুৱেল আমি পাইছোঁ 10টা বজাত তাতে সেইফালে হাইকোৰ্টৰ ফালে খোজকাঢ়ি গৈছিলোঁ দুপৰীয়া মোক ফোন কৰিলে মই শুই আছিলোঁ 2:30 বজাত যে ৰীমা গোস্বামী বুলি আপুনি গম পায়নে হেৰি ৰমেন দা নাই কি ৰমেন দা নাই কৈছোঁ ঘৰলৈ অহা নাই কৈছোঁ আহিব কিজানি ক'ৰবাত জাজ তাজ কৰি আছে নেকি নহয় বোলে চবৰ বিচাৰ খোচাৰ লগাইছে এনেকুৱা সেই তেতিয়াহে গম পাওঁ মই মানে সেয়াই আৰু তেতিয়ালৈকে নাই মানুহ মোবাইল ফোনটো অফ হৈ আছে মোবাইল ফোন অফ চুইচ অফ পাইছে তেখেতেতো আপোনালোকক অৱগত নকৰাকৈ ক'তো নাযায় আগত নাই নকয় তেনেকৈ কৈ নাযায় মই খুব কম কথা কয়তো তেনেকৈ কথা নকয় মই অমুকত যাওঁ বুলি কৈ নাযায় এতিয়া মই কৈ যাওঁ মই পৰহি নলবাৰীত প্ৰগ্ৰেম কৰিব গৈছোঁ নলবাৰী টাউনত ডিষ্ট্ৰিক্ট লাইব্ৰেৰীত মই ৰমেন দাক কৈ গৈছোঁ মই অকণমান দেৰি হ'ব দৰ্জাখন নামাৰিবি এনেকৈ মই কৈ যাওঁ কিন্তু ৰমেন দাক ক'তো ক'ৰবাত গ'লে কৈ নাযায় মানে সেইটো নেচাৰটো তেনেকুৱা মানে কিবা নকওঁ বুলি যে ইচ্ছা কৰি নোকোৱা নহয় মানে নেচাৰটোৱে তেনেকুৱা হয় আহিমেইতো আৰু তেনেকুৱা ধৰণৰ সেইকাৰণে আমি গম নাপাওঁ কেতিয়া ক'ত যায় ক'ত আহে তেনেকুৱা আৰক্ষীৰ তৰফৰ পৰা কিবা গম পাইছে আৰক্ষীৰ তৰফৰ পৰা মই গম পোৱা নাই মই এনে পাৰ্থ সত্যম মহন্তক ফোন কৰিছিলোঁ তেওঁ দিল্লীত আছে এনেই লতাশিলত এখন হেৰি দিয়া আছে FIR তাৰপিছত তেখেতে কৈছে মই কৈ দিছোঁ বাৰু মই দিল্লীত আছোঁ দীপেন্দা চিন্তা কৰিব নালাগে এনেকুৱা টেষ্ট কৰিব তেনেকৈ কৈছে কিবাকিবি তেনেকুৱা আৰু কমিশ্যনাৰকো ফোন কৰিছিলে সেয়ে আমাৰ আৰু ফালে পিতৃৰ নিৰ্দেশৰ বিষয়ে সামাজিক মাধ্যমযোগে জানিবলৈ দিছে জীয়ৰী বৰ্ণিতা বৰুৱাই আৰু ইতিমধ্যে দেউতা তুমি ক'ত গুচি গ'লা বুলি তেওঁ এনেধৰণৰ এটা ফেচবুক পোষ্ট দিছে পুৱাৰ পৰা ফোন কৰি আছোঁ বুলি এক আৱেগিক বাৰ্তা তেওঁ পোষ্ট কৰি কোনো লোকে ৰমেন বৰুৱাক দেখিলেই তেওঁ দুটা নম্বৰ দিছে 8404038135 আৰু 9394938620 এই দুটাকৈ নম্বৰত যোগাযোগ কৰিবলৈ তেওঁ আহ্বান জনাইছে জীয়ৰী বৰ্ণিতা বৰুৱাই আৰু নিৰ্দেশ সন্দৰ্ভত লতাশিল থানাত অৱগত কৰিছে পৰিয়ালৰ লোকে আৰু ইতিমধ্যে দীপেন বৰুৱা তেখেতেও ইতিমধ্যে জনাইছে যে ৰমেন বৰুৱা
অৰ্থাৎ তেওঁৰ ককায়েকে এনেধৰণৰ কোনো ধৰণৰ কথা বিশেষকৈ তেওঁ খুব কম কথা কয় বুলি তেওঁ অৱগত কৰিছে গতিকে বিশেষকৈ আগতেও তেনেধৰণৰ কথা কৈ নাযায় গতিকে সেইবাবে সকলো উদ্বিগ্ন হৈ পৰিছে যে তেওঁ ইমান পলম কৈ বা ইমান দেৰিলৈকে ক'ত আছে আৰু ফেচবুক পোষ্ট এটা দিছে তেওঁৰ জীয়ৰী বৰ্ণিকা বৰুৱাই সেই পোষ্ট এটা আৱেগিক পোষ্ট দিছে পিতৃৰ নিৰ্দেশৰ বিষয়ে সামাজিক মাধ্যমযোগে এই পোষ্ট তেওঁ দিছে দেউতাকলৈ উদ্দেশ্যি তেওঁ লিখিছে যে দেউতা তুমি ক'ত গুচি গ'লা পৰা ফোন কৰি আছোঁ বুলি এক আৱেগিক বাৰ্তা তেওঁ দিছে আৰু যদি কোনো লোকে তেওঁক দেখা পায় ইতিমধ্যে যিহেতু আৰক্ষী বিষয়া সমান্তৰালভাৱে NDRF SDRFে তেওঁক অভিযান অব্যাহত ৰাখিছে যদিও বা বৰ্ণিকা বৰুৱাই দুটাকৈ ফোন নম্বৰ দিছে 8404038135 আৰু 9394938620 এই দুটাকৈ নম্বৰ যোগাযোগ কৰিবলৈ তেওঁ আহ্বান জনাইছে এতিয়া লতাশিল থানাটো অৱগত কৰিছে পৰিয়াললোকে এখন FIR দিয়া হৈছে নিৰ্দেশৰ এটা তেওঁলোকে আৰক্ষীক অৱগত কৰিছে আৰু ইতিমধ্যে আৰক্ষী আয়ুক্তও সমান্তৰালভাৱে সকলো ফ'ৰ্চ দিয়া বুলি উল্লেখ কৰিছে জুবিন গাৰ্গে উল্লেখ কৰিছে যে মই নিজাববীয়াকৈ অনুসন্ধান চলাইছোঁ সমান্তৰালভাৱে সমগ্ৰ এতিয়া শিল্পী সমাজ উদ্বিগ্ন হৈ পৰিছে ৰমেন বৰুৱাৰ নিৰ্দেশক কেন্দ্ৰ কৰি বিষ্ণু মন্দিৰৰ পৰা নৱগ্ৰহ মন্দিৰৰ যিখিনি বাট সেইখিনি বাট মানে খুব ফাষ্ট তেওঁ বকি অহা যোৱা কৰি কিমান সময় আজি 1:30 বজা এই তাৰে এগৰাকী মহিলাই দেখিছে আৰু তেখেতৰ জীয়েকক খবৰ দিছে হয় তেখেতে কৈছে নহয় তেওঁ মানে যেতিয়া নিউজত পালে মানুহজন তেওঁ ইমান ভালকে ৰমেন দাক চিনি নাপায় যেতিয়া নিউজত পালে নিউজত পোৱাৰ পিছত কৈছে এইজন মানুহকেতো মই দেখিছোঁ আজি বকি গৈ আছে গামোচা এখন আছে হাতত প্ৰায় 7-8 বাৰ বিষ্ণু মন্দিৰৰ পৰা তলৰ পৰা বিষ্ণু মন্দিৰ 1:30 বজাত গৈ আছে মোবাইল ফোন চুইচ অফ হৈ আছে মানুহগৰাকীয়ে ফোন নাম্বাৰ নাজানে নিউজত পোৱাৰ পিছত কৈছে এইজন মানুহকেতো মই দেখিছোঁ বিষ্ণু মন্দিৰৰ পৰা নৱগ্ৰহ মন্দিৰৰ সেই বাট যোৱা দেই তেওঁ ঘৰৰ পৰা চাহ তাহ খাই বুলি গণেশ মন্দিৰতে বহি থাকে 12টা 12:30 বজাত আজি তাই যেতিয়া ভাত খাবলৈ অহা নাই তেতিয়া ফোন কৰি আছে তেতিয়া ফোন চুইচ অফ তেতিয়াহে গম পায় তাই মানে 12টামান বজাৰ পৰা ফোন কৰিছে ছোৱালীয়ে পোৱা নাই তাৰপিছত তাই কণ্টিনিউৱাছ 1টামান বজাৰ পৰা ফোন কৰি আছে চুইচ অফ যোগাযোগ স্থাপন কৰিছে গৈ পেলাই মানে এতিয়া হেৰি কৰিছে আৰু পাইজামাই পিন্ধি দিয়ক আৰু বগা কাপোৰ মানুহজন দুৰ্বল হৈছিলে এনেই দুৰ্বল আৰু দেখাত মোতকৈ অকণমান চৰাই হ'ব ভালদৰে খোজ কাঢ়িব পাৰিছিল ভালে এনেই একো মাতা নাই খালি ডাইৰেক্ট আহিছে ঘৰত পেচাব কৰিছে কৰি পেলাই এনেকৈ হ'লে ইয়াৰ পৰা আমলখি লৈছে সোধা নাই দোকানীজনো নাছিল ভাত খাব গৈছিল আমিও মাতা নাই আহিছে পেচাব নাই কোনোদিন দেখা নাই আজি দেখিছোঁ প্ৰথম আহিছিলে আজি দেখিছোঁ ইফালেতো অহাৰ তেখেতৰ কোনো কথাই নাই আমি গমেই নাপাওঁ কোনোদিন কাছাৰী বজাৰলৈ আহিছে বজাৰ কৰিব হ'লে উজান বজাৰতে বজাৰ কৰে কেতিয়াবা বহিলে আইডিয়েল ফাৰ্মাচীত বহে গণেশ মন্দিৰত বহে কিন্তু এই ছাইডটো যে মানে তেখেত আহিছে এইটো অলপ আচৰিত ধৰণৰ কথা মানে কিয় আহিছে ইফালে সেইটোৱে অলপ আছে হয় তাকেইটো আৰু তাতে ইয়াত আহি যে পেচাব কৰিছে বুলি কৈছে কথাটো সেইটো তেখেতৰ কাৰণে বহুত মানে ডাঙৰ কথা যে মানে তেখেত আহি পেলাই ইয়াত হেৰি কৰিছে সেইটো অলপ আচৰিত ধৰণৰ কথা ৰমেন দাই কেতিয়াও আমি দেখা নাই আমি সৰুৰ পৰাতো ৰমেন দাক দেখিছোঁ আৰু সদায় মানে সৰস্বতী ৰাজহাটোৰ নিচিনা বগা পায়জামা বগা পাঞ্জাবী একদম শান্ত শিষ্টভাৱে অহা যোৱা কৰে খোজকাঢ়িয়ে অহা যোৱা কৰে গতিকে সেইজন মানুহ আহি ইয়াত পেচাব কৰিব কথাটো অকণমান মানে চিন্তা কৰিবলগীয়া কথা যে কিহৰ কাৰণে হৈছে এটা আমলখিও বুটলি লৈছে তেওঁ কেতিয়াও বিশিষ্ট সংগীত পৰিচালক ৰমেন বৰুৱা নিৰ্দেশ হোৱাক লৈ উদ্বিগ্ন হৈ পৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা টেলিফোন যোগে আৰক্ষী আয়ুক্তৰ পৰা ঘটনাৰ বুজ লয় মুখ্যমন্ত্ৰীগৰাকীয়ে নিখোজ ৰমেন বৰুৱাক শীঘ্ৰে উদ্ধাৰৰ বাবে আৰক্ষী আয়ুক্তক বিশেষ ব্যৱস্থা গ্ৰহণৰ নিৰ্দেশো দিছে মুখ্যমন্ত্ৰীগৰাকীয়ে আৰু এক্স মাধ্যম যোগে তেওঁ এনেধৰণে প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে তেখেতৰ অনুপস্থিতিৰ কথা উল্লেখ কৰিছে যে সাংস্কৃতিক ক্ষেত্ৰৰ এগৰাকী বৰেণ্য কাণ্ডাৰী বুলি উল্লেখ কৰা হৈছে বিশিষ্ট সংগীত পৰিচালক ৰমেন বৰুৱা ডাঙৰীয়া তেওঁ উল্লেখ কৰিছে যে নিৰ্দেশ হৈ থকা খবৰটিত গভীৰভাৱে চিন্তিত হৈ পৰাৰ কথা উল্লেখ কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে আৰু তেখেতৰ অনুপস্থিতিয়ে পৰিয়াল বন্ধু বান্ধৱী আৰু তেখেতৰ অগণন অনুগামীক চিন্তিত কৰি তুলিছে মই গুৱাহাটীৰ আৰক্ষী আয়ুক্ত
শ্ৰী দিগন্ত বৰা কোনো ত্ৰুটি নৰখাকৈ বৰুৱাদেৱৰ সন্ধান উলিয়াবলৈ ক্ষীপ্ৰ ব্যৱস্থা কৰিবলৈ আহ্বান জনাইছো এয়া এক্স মাধ্যমৰ জৰিয়তে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই তেওঁ প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে আৰু লগতে সমগ্ৰ আৰক্ষীৰ সৈতে এই সমগ্ৰ বিষয়টো সন্দৰ্ভত তেওঁ বুজ লোৱা বুলি উল্লেখ কৰিছে আৰু অতি শীঘ্ৰেই ৰমেন বৰা য'তেই নাথাকক কিয় বিচাৰি উলিয়াবলৈ তেওঁ আৰক্ষী আয়ুক্তকো নিৰ্দেশ দিছে সমান্তৰালভাৱে আৰক্ষীৰ সৈতে তেওঁ সঘনে যোগাযোগ কৰি আছে সমগ্ৰ বিষয়টো কেন্দ্ৰ কৰি এইটো অকল আমাৰ বুলি সমগ্ৰ অসমবাসীৰ বাবে এটা অতি দুখৰ খবৰ যে যিগৰাকী ব্যক্তি ৰমেন বৰুৱা মই যেতিয়া ক্লাছ ক সমানত পঢ়ি এইখন স্কুলত পঢ়োঁ আমি ডক্টৰ বাইজ বৰুৱা মুহূৰ্তৰ সময়ত মই নিজে আছোঁ ৰমেন দা গীত পৰিচালনা কৰিছে আৰু আমি ৰাতিপুৱা সদায় দাদাই বগা পাঞ্জাবী কুৰ্তাৰ পিন্ধি আমাৰ ঘৰৰ সন্মুখৰ সদায় যায় আকৌ সদায় 3বাৰমান আপ ডাউন কৰে কেতিয়াও গাড়ীত উঠা দেখা নাই সেই ৰমেন দা আজি হঠাতে মই এতিয়া বাঘৰগোৱা নামঘৰত আমি এখন মহিলা ভাওনা নাটকৰ আখৰা চলি আছিলে তাত হঠাৎ ফোন পালোঁ যেনেকৈ ৰমেন দা মিচিং আমি তথ্যটো কাৰণ আমি নজনাকৈ ক'ব নোৱাৰোঁ তেওঁলোক কনফাৰ্ম কৰিলোঁ ৰাতিপুৱা 10 বজাৰ পৰাই তেখেত আমাৰ ইয়াৰ অঞ্চলৰ পৰা মিচিং হোৱা বুলি কৈছে তেখেতক যাতে উভতাই আনে আৰু তেখেতৰ এতিয়া কি হৈছে আমি অসম চৰকাৰৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াক আহ্বান জনাইছোঁ যাতে এইটো ক্ষেত্ৰত এটা পদক্ষেপ গ্ৰহণ কৰক আৰু স্থানীয় আৰক্ষী প্ৰশাসনক অনুৰোধ জনাইছোঁ জিলা প্ৰশাসনক অনুৰোধ কৰিছোঁ আপোনালোকৰ জৰিয়তে কাৰণ আপোনালোকৰ মাধ্যমেৰে আজি অন্ততঃ সকলোৱে গম পাব কথাটো গতিকে মই বিচাৰিছোঁ ৰাইজো তাত আগবাঢ়ি আহে আৰু তেখেতে এইগৰাকী লদ্দপ্ৰতিষ্ঠ অসমীয়া বোলছবিৰ এগৰাকী বিশিষ্ট সংগীত পৰিচালক গীতিকাৰ সুৰকাৰ মানে গায়ক তেখেতক যাতে অন্ততঃ উভতাই অনা ব্যৱস্থা এটা অসম চৰকাৰে ব্যৱস্থা কৰক আমি বিশেষ মানে মই যিদিনা কথা কোৱা মানুহৰ কথা ক'ব নোৱাৰা অৱস্থাত আহি গৈছোঁ কাৰণ স্কুলীয়া দিনৰ পৰা তেখেতক পাইছোঁ ক সমাজত পঢ়ি থকা পাইছোঁ আৰু আমি ভগৱানক প্ৰাৰ্থনা জনাইছোঁ ৰমেন দা আপুনি য'ত আছে আপুনি যদি আছে ক'ৰবাত আপুনি উভতি আহক আৰু ভগৱানক প্ৰাৰ্থনা জনাইছোঁ তেখেতক উভতাই আনক অসম চৰকাৰক প্ৰাৰ্থনা জনাইছোঁ যাতে ৰমেন দাক অতি শীঘ্ৰে উভতাই অনা ব্যৱস্থা এটা যদি আছে তেখেত আৰু এনেধৰণৰ সকলো উদ্বিগ্ন হৈ পৰিছে ৰমেন বৰা নিৰ্দেশৰ ঘটনা কোনেও সহজভাৱে মানি ল'ব পৰা নাই গতিকে এইগৰাকী ৰমেন বৰা সংগীত জগতৰ সৈতে ওতঃপ্ৰোতভাৱে জড়িত আৰু সৰুৰে পৰা সকলোৱে তেখেতৰ যিটো সংগীতৰ যি সাধনা বা তেওঁৰ সাংগীতিক যি যাত্ৰা দেখি আহিছিল সকলোৱে এই কথাটো সহজভাৱে মানি ল'ব পৰা নাই আৰু এতিয়া উদ্ধাৰ অভিযান যিহেতু অব্যাহত ৰখা হৈছে শেহতীয়া পৰিস্থিতি সন্দৰ্ভত আমি পুনৰ বুজ ল'ম তাত উপস্থিত থকা আমাৰ সতীৰ্থ বিৰিঞ্চি পুনৰ আপোনাৰ পৰা জানিব বিচাৰিছোঁ এই মুহূৰ্তৰ পৰিস্থিতি কি আৰু কেনেধৰণৰ কি পৰ্যায়ত আছে অভিযান নিশ্চয় ৰশ্মিতা যে উদ্ধাৰ অভিযান যিহেতু যি ধৰণে আচলতে পুৱাৰ পৰা চলি আছিল এতিয়াও সেই ধাৰাবাহিকভাৱে আচলতে উদ্ধাৰ অভিযান চলিয়ে আছে কিন্তু এই মুহূৰ্তলৈকে কিন্তু কোনো ধৰণৰ আচলতে সম্ভেদ আচলতে লাভ কৰা নাই আৰু দেখা পোৱা গৈছে যে এই মুহূৰ্তত যে সেই NDRFৰ এই দলটো যে ডুবাৰুসকলক তেওঁলোকে সাজু কৰি তুলিছে যাতে তেখেতসকলে পানীৰ সেই গভীৰতাত গৈ যাতে চাব পাৰে আৰু SDRFৰ যিহেতু এখন ৰাবাৰ বোট ইতিমধ্যে এই পাৰে যিহেতু গৈছে আৰু পুনৰ তেওঁলোকে উভতি আহিছে যাতে যদিহে এই অঞ্চলত যদি তেওঁ যদি পৰিও গৈছিল কিবা কাৰণত ভুলৰ বশতঃ বা দুৰ্ঘটনাবশতঃ তেতিয়াহ'লে তেওঁৰ এই স্থানত কোনোবা গছৰ ডালত বা কিবা কাঁইটত হয়তো লাগি যাব পাৰে গতিকে সেই কথাখিনি আচলতে তেওঁলোকে আলোচনা কৰি আছে SDRFৰ লগত যে কি ধৰণৰ তেওঁৰ অৱস্থিতিটো কেনেকুৱা আছিল কোনখিনিত তেওঁৰ জোতাৰ খোজ পাইছিল বা ক'ত তেওঁৰ CCTV ভিডিঅ' সেই সকলোখিনি কথা NDRFৰ যিসকল জোৱান আছে তেখেতসকলে SDRFৰ পৰা এই মুহূৰ্তত বুজ লৈছে আৰু তেওঁলোকৰ দুবাৰুক এই মুহূৰ্তত সাজু কৰি তুলিছে যাতে ব্ৰহ্মপুত্ৰৰ গভীৰতাত গৈ তেওঁলোকে চাব পাৰে কিন্তু এইগৰাকী ৰমেন বৰা কিন্তু এই মুহূৰ্তলৈকে পুৱাৰ পৰা যিহেতু প্ৰায় 4-5 ঘণ্টা যিহেতু এতিয়া উকলি গৈছে কিন্তু এই মুহূৰ্তলৈকে কোনো ধৰণৰ কোনো ফলাফল এই মুহূৰ্তলৈকে অহা নাই সকলো এই মুহূৰ্তত উদ্বিগ্ন হৈ আচলতে ব্ৰহ্মপুত্ৰৰ পাৰত সকলো এই মুহূৰ্তত উদ্বিগ্ন হৈ ৰখি আছে যে এটা ভাল খবৰ আচলতে আহিব লাগে যাতে ৰমেন বৰাক সকলোৱে আচলতে ভাবিছে যে আশংকা কৰিছে যে তেওঁ হয়তো কিবা দুৰ্ঘটনাবশতঃ তেওঁ ব্ৰহ্মপুত্ৰত পৰি গ'ল নেকি কিন্তু সেই কথাটো যাতে নহয় সেই সকলোৱে আশা কৰিছে এইটো যাতে তেনেধৰণৰ এটা যাতে বাতৰি খবৰ যাতে কাৰোলৈকে নাহক ৰমেন বৰা সুস্থ শৰীৰে ঘৰলৈ উভতি আহক সুস্থ শৰীৰে তেওঁৰ পৰিয়ালৰ মাজলৈ উভতি আহক কিয়নো যিগৰাকী ব্যক্তিয়ে দীৰ্ঘদিনে তেওঁ অসমীয়া চলচ্চিত্ৰ জগত বা অসমীয়া সংগীত জগতলৈ যি ধৰণে তেওঁ অৱদান আগবঢ়াইছে সেইগৰাকী ৰমেন বৰা এনেধৰণৰ এটা পৰিসমাপ্তি আচলতে কোনেও বিচৰা নাছিল গতিকে সকলোৱে আশা কৰিছে যে ৰমেন বৰা যদি কিবা মনৰ দুখতে হওক বা কোনো ধৰণৰ তেওঁ অকলশৰীয়া অনুভৱ কৰিয়ে হওক বা তেওঁ যি শাৰীৰিক অসুস্থতা দীৰ্ঘদিন ধৰি ভুগি আছিল সেই অসুস্থতা ক'ৰবালৈ যদি তেওঁ গুচি গৈছে ব্ৰহ্মপুত্ৰৰ পাৰলৈ আহিছিল যদিও তেওঁ যদি ক'ৰবালৈ আকৌ পুনৰ উভতি গৈছে কোনোবা যদি দেখে সেই নিৰ্দিষ্ট নম্বৰত যোগাযোগ কৰক আৰক্ষীৰ লগত যোগাযোগ কৰক সকলোৱে আশা কৰিছে কিন্তু সেই একে সময়তে তেওঁ ব্ৰহ্মপুত্ৰৰ যিহেতু পাৰত শেষ স্থান উচ্চ ন্যায়ালয়ৰ সমীপৰ যি স্থানত আচলতে পানী টেংকি স্থান আছে সেই পানী টেংকি স্থানত কেনেধৰণে তেওঁ আহি পৰিল সেইটোক লৈ সকলোৱে আচলতে আচৰিত হৈছে যে এই স্থানলৈ সাধাৰণতে যিকোনো সাধাৰণ লোক আছে বিৰেঞ্চি যিহেতু য'ত এগৰাকী মহিলাই উল্লেখ কৰিছে যে তেওঁ
খুব ভুৰভুৰাই আছিল 7 পৰা 8 বাৰ অহা যোৱা কৰিছিল সেই স্থানত গতিকে কিবা কথা লৈ তেওঁ উদ্বিগ্ন হৈ আছিল বা কিবা কথাই তেওঁক চিন্তিত কৰি তুলিছিল তেনেধৰণৰ কিবা কথা পৰিয়ালৰ লোকে জানিবলৈ দিছে নেকি নিশ্চয় ৰশ্মিতা সেইটো এটা অতি আচলতে দুখজনক কথা যে ৰমেন বৰুৱাই আচলতে খুব কম কথা কয় যিটো কথা ইতিমধ্যে দীপেন বৰুৱাই কৈছে যে তেওঁ ঘৰৰ পৰা যেতিয়া ক'ৰবালৈ ওলাই যায় তেওঁ কোনো ধৰণৰ কাকো নজনায় তেওঁ ক'ৰবাত ফুৰিবলৈ গ'লেও তেওঁ কাকো নজনোৱাকৈ আচলতে যায় কিন্তু সেই কথাখিনি তেওঁৰ যদি মনত কিবা ক্ষোভ আছিল মনত যদি কিবা দুখ আছিল বা তেওঁ যদি কাৰোবাৰ প্ৰতি এটা সংভাৱ আছিল সেই কথাখিনি কিন্তু তেওঁ নিজৰ মনৰ ভিতৰত ৰাখিছিল নিজকে আচলতে গুজৰি গুমৰি ৰাখিছিল কিন্তু সেই কথাখিনি তেওঁ পৰিয়ালৰ কাকো আচলতে জানিবলৈ নিদিলে সেই কথাখিনিতে আচলতে পৰিয়ালৰ লোকে এই মুহূৰ্তত যথেষ্ট দুখ অনুভৱ কৰিছে যে তেওঁৰ যদি মনত কিবা তেনেধৰণৰ কিবা দুখ ক্ষোভ আছিল কাৰোবাৰ প্ৰতি সেই কথাখিনি অৱগত কৰিব লাগিছিল কিন্তু তেওঁ এই কথাখিনি কাৰোবাৰ আগত কোৱা নাই সেই বস্তুটোকে যে কি হৈছিল সেই পৰিস্থিতিটো কেনেকুৱা এটা পৰ্যায় পাইছিল যাৰ বাবে আচলতে ৰমেন বৰুৱাই ব্ৰহ্মপুত্ৰৰ এই পাৰলৈকে আহিব লগা এটা পৰিস্থিতি হ'ল গতিকে সেই কথাখিনি কিন্তু পৰিয়ালৰ লোকে গম নাপায় গতিকে পৰৱৰ্তী সময়ত যদি তেওঁলোকে দেখা পোৱা গৈছিল ওচৰৰ একাংশ লোকেও কৈছিল যে তেওঁ বিগত প্ৰায় 4-5 দিন ধৰি যথেষ্ট তেওঁ মানসিক এটা ভাৰাক্ৰান্ত মন লৈ পেলাই তেওঁ বহি থকা সকলোৱে দেখিছিল গতিকে সেই কথাখিনি সেই সময়ত তেওঁ কোনো প্ৰশ্ন কৰা নাছিল তেনেধৰণৰ কিবা এটা অসুবিধাৰ সন্মুখীন হৈছে নেকি কিন্তু এতিয়া যিহেতু এনেধৰণৰ এটা সন্ধানহীনৰ যিহেতু ঘটনা এটা সংঘটিত হৈছে গতিকে সেই সময়ত হয়তো কোনো লোকে হয়তো কথা পাতিব যে কিয় আচলতে তেওঁলোকৰ তেওঁ কি কথাত আচলতে মনত ক্ষোভ আছিল দুখ আছিল সেই কথাখিনি এতিয়া সকলোৱে যেতিয়া চৰ্চা কৰিব বিবেচনা কৰিব তেতিয়া হয়তো এটা নিৰ্দিষ্ট কাৰণ হয়তো ওলাব পাৰে কিন্তু এই মুহূৰ্তলৈকে কিন্তু তেনেকুৱা নিৰ্দিষ্ট কোনো কাৰণ এই মুহূৰ্ত পোহৰলৈ অহা নাই যে এইটো কাৰণতে তেওঁ ব্ৰহ্মপুত্ৰ পাৰলৈকে আহিব বা এইটো কাৰণতে ঘৰৰ পৰা সকলো এৰি তেওঁ ঘৰৰ পৰা ওলাই আহিব সেই কথাখিনি কিন্তু এই মুহূৰ্তত স্পষ্ট হোৱা নাই গতিকে আৰক্ষী বা SDRF NDRF এই মুহূৰ্তত তেওঁৰ বিচাৰি অভিযান অব্যাহত ৰাখিছে সকলোৱে এই মুহূৰ্তত সেইটোৱে আশা কৰিছে যাতে ৰমেন বৰুৱা সুস্থ শৰীৰে যদি তেওঁৰ মনত কিবা ক্ষোভ আছে ক'ৰবাত যদি তেওঁ বহি আছে ক'ৰবাত যদি তেওঁ গুচি যাওঁ বুলি ভাবিছে তাৰ পৰা তেওঁ যাতে ঘৰলৈ গুচি আহে সেই কথাটোকে সকলোৱে আশা কৰিছে গতিকে এনেধৰণে কৰি স্বনামধন্য শিল্পীক লৈ মুখ্যমন্ত্ৰীগৰাকীয়ে প্ৰতিক্ৰিয়া কৰিছে দিল্লীৰ পৰাই তেওঁ নিৰ্দেশ দিছে যে ৰমেন বৰুৱাৰ অভিযানৰ ক্ষেত্ৰত ৰমেন বৰুৱা যি সন্ধানহীন হৈছে সেই ঘটনাটোক লৈ যি ধৰণৰ অভিযান চলাব সেই অভিযানত যাতে কোনো ধৰণৰ ত্ৰুটি নৰখে তেওঁ সকলোখিনি 100% উজাৰি দিবৰ কাৰণে আৰক্ষী আয়ুক্তগৰাকীক নিৰ্দেশ দিছে গতিকে তাৰ পাছত হয়তো বিয়লি ভাগলৈ কিছু ফলাফল পোৱাৰ আশা কৰিছে সকলোৱে কিন্তু এটাই আচলতে সকলোৰে বাবে দুখৰ বিষয় যে তেওঁ ব্ৰহ্মপুত্ৰৰ এই স্থানলৈকে কিয় আহিল সেইটো বহুতৰ বাবে এই মুহূৰ্তত এক নুবুজা সাঁথৰত পৰিণত হৈছে নিশ্চয়কৈ বীৰেন্দ্ৰ আপুনি ঘটনাস্থলীতে থাকক আমি পৰৱৰ্তী সময়ত পুনৰ সংযুক্ত হ'ম আৰু বিশিষ্ট সংগীত পৰিচালকগৰাকী এনেদৰে নিৰ্দেশ হোৱা ঘটনাক লৈ সকলো উদ্বিগ্ন হৈ পৰিছে বিভিন্নজনে তেওঁলোকৰ প্ৰতিক্ৰিয়াসমূহ আগবঢ়াই গৈ আছে আমি আগবঢ়াই গৈ আছোঁ পৰ্যায়ক্ৰমে সেই তেনেকুৱা মানে নিজৰ ঘৰ নিজে চাফা কৰে দুইজন ডিপেণ্ডা ৰমেন দা দুইজন ইমান চেল্ফ ডিপেণ্ডেণ্ট না এলজাইমাৰ্ছ না ডেমেনচিয়া এতিয়া ভাল ইমান দেৰি ভালভাৱে এটা হৈছে যে নেটকৈ আহিব বিচাৰক আৰু মোৰ দেউতাৰ পাছত তেওঁৱে এজন দেউতা আছিলে এতিয়া চাওঁ কি হয় তেখেতৰ এতিয়া ভালটোৱে বিচাৰিছোঁ আছোঁ আমি এখন ভাওনাৰ কামত ব্যস্ত হৈ আছিলোঁ তাত শুনা পাই লৰালৰিকৈ ইয়ালৈ গুচি আহি পাই এতিয়া ভাবিছোঁ যদি চৰকাৰক যদি পুলিচ বিভাগত জনায় পুলিচ বিভাগে ইতিমধ্যে যদি বহু পুলিচ লগাই চাৰিওফালে ফটোও দি দিয়ক ৰমেন্দ্ৰৰ ফটো দি দিয়ক পুলিচবিলাকক দি যে এনেকুৱা ব্যক্তিজন বিচাৰি উলিয়াব লাগে নিশ্চয় আমি এতিয়া পুলিচ বিভাগৰ সহায় লোৱাৰ বাহিৰে আৰু অন্য সহায় নাই কাৰণ তেখেতক ওচৰ চুবুৰীয়া এইখিনি ভালকৈ জানে এই অঞ্চলৰ বৃহত্তৰ অঞ্চলটোৰ মানুহে জানে ক'বই নালাগে লোকেই জানে মানে ৰমেন্দ্ৰ এজন মানে জাকত জিলিকা যেনেকৈ ব্ৰজেন বৰুৱা নীপ বৰুৱা নীৰেণ বৰুৱা দিবন বৰুৱা সেই ফেমিলিৰ লগত আমি ওতঃপ্ৰোতভাৱে আমাক নাঙত হওক ৰাখবা এই ৰমেন্দ্ৰকে মই পাহৰিব নোৱাৰোঁ তেওঁ যিহেতু শেহতীয়াকৈ অসুস্থ হৈ আছিল যাৰ বাবে তেওঁ পুৱাৰ ভাগত সদায় ওলাই গৈছিল কিন্তু কিছুদিনৰ পৰা তেওঁ ওলাই যোৱা নাছিল বাহিৰলৈ কিন্তু তেওঁ মানুহজন মই দেখা পাইছোঁ সদায় নিস্তব্ধ হৈ থাকে ৰাতিপুৱা এবাৰ ওলাই যাব ওলাই গৈ সেই ফাৰ্মাচী আইডিয়েল ফাৰ্মাচীলৈ যাব তাৰ পৰা অকণমান আগবাঢ়ি গ'ল আকৌ আহি দুপৰীয়া ঘৰত আহে দিনটো সোমাই থাকে আকৌ সন্ধিয়া এবাৰ এটা পাক মাৰে এইখিনিতে পাকটো মাৰি আহি ঘৰত সোমাই থাকে কিন্তু মানুহজন কিয় নিস্তব্ধ হৈ গৈ আছে সেইটো আমি ধৰিব পাৰোঁ আপোনালোকে কি অনুভৱ কৰিছে এই মুহূৰ্তত হয়তো তেওঁ অকলশৰীয়া অনুভৱ কৰিছে এইটো মাইথান ষ্টিল নহয় ওচৰ চুবুৰীয়াসকলে লগাইছে ষ্ট্ৰং মানে মাইথান ষ্টিল জ্যেষ্ঠতাৰ কথা যদি ইমানেই তেওঁ জ্যেষ্ঠতা কৈ আছে তেতিয়াহ'লে তেওঁ গৌৰৱ গগৈক স্পষ্টভাৱে এটা কথা ক'ব বিচাৰোঁ তেওঁ জন্ম হোৱাৰ আগতেই
জন্ম হোৱাৰ আগতে NSOৰ জৰিয়তে প্ৰদ্যুৎ বৰদলৈ ডাঙৰীয়াই আজি ইমান 4টা দশক জুৰি কংগ্ৰেছলৈ সেৱা আগবঢ়াইছে বিৰোধী হলেও ক'বই লাগিব তেওঁ সপ্ৰতিভযোগ্য এগৰাকী সমৰ্পিত কংগ্ৰেছ নেতা আমি দেখি আহিছোঁ তেওঁ যেতিয়া গৌৰৱ গগৈৰ যেতিয়া জন্ম হৈছিল তেতিয়াই তেওঁ NSOই গতিকে জ্যেষ্ঠতাই যদি কথা আছে তেওঁ কিয় এৰি নিদিলে এই পদটো বিৰোধী দলপতিৰ উপদলপতিটো এবাৰ গৌৰৱ গগৈক পবিত্ৰ মাৰ্ঘেৰিটাই দিলে ৰকিবুল হুছেইনৰো উদাহৰণ অভিলেখ সংখ্যক ভোটত জিকা ৰকিবুল হুছেইন গৌৰৱতকৈ বহুত জ্যেষ্ঠ অভিলেখ সংখ্যক ভোটত জিকিছে ৰকিবুল হুছেইন ডাঙৰীয়া তেওঁতকৈ কংগ্ৰেছত বহুত দিন জ্যেষ্ঠ কোনোবা বিখ্যাত মানুহৰ পুত্ৰ হিচাপে যদি তেওঁ জ্যেষ্ঠতাটো কৰে সেইটো নাজানো কিন্তু তেওঁ স্কুলত পঢ়ি থাকোঁতেই ৰকিবুল হুছেইন এগৰাকী কংগ্ৰেছ নেতা আমি জনাত জ্যেষ্ঠতাৰ কথা কৈ পবিত্ৰ মাৰ্ঘেৰিটাক টাৰ্গেট কৰি লোৱা গৌৰৱ গগৈক পবিত্ৰ মাৰ্ঘেৰিটাই উপদলপতি পদটো এৰিবলৈ দিলে পৰামৰ্শ তেওঁ যদি ইমান জ্যেষ্ঠৰ প্ৰতি ইমান আকুল হৈছে তেওঁ তেতিয়াহ'লে এতিয়াও সময় আছে গৌৰৱ গগৈয়ে তেওঁৰ বিৰোধীৰ উপদলপতিটো যিটো লোকসভাত তেওঁলোকৰ দলৰ উপদলপতি আছে সেই পদটো এতিয়াও সময় আছে তেওঁ ৰিজাইন দি তেওঁৰ জন্মৰ আগতে কংগ্ৰেছ কৰা তেখেতসকলৰ এগৰাকী সুযোগ্য নেতা প্ৰদ্যুৎ বৰদলৈক দি দিয়ক বা সেইটো অসুবিধা হ'লে তেওঁতকৈ আৰু বহু 1-2টা দশক জ্যেষ্ঠ ৰকিবুল হুছেইনক দি দিয়ক ইয়াৰ পিছতে মন্ত্ৰী মাৰ্ঘেৰিটাই আনিলে চাহ জনগোষ্ঠীৰ প্ৰসংগ মাৰ্ঘেৰিটাৰ প্ৰশ্ন চাহ জনগোষ্ঠীয় জ্যেষ্ঠ নেতা পৱন সিং ঘাটোৱাৰক কিয় নিদিলে টিকট ৰাজু চাহুক কিয় টিকটৰ পৰা বঞ্চিত কৰিলে পৱন সিং ঘাটোৱাৰক তেখেতসকলে কিয় ডিব্ৰুগড় টিকট দিয়া নাছিল কিয় লুৰিণ গগৈক টিকট দিলে তেতিয়া তেওঁৰ ঘাটোৱাৰ প্ৰীতি চাহ জনগোষ্ঠীৰ প্ৰীতি বা জ্যেষ্ঠতা এইবিলাক কথা অহা নাছিল তেওঁলোকে কিয় দিছিল তেতিয়াহ'লে তেওঁ প্ৰীতি একেধৰণে আমাৰ কি কয় ৰাজু চাহু ডাঙৰীয়া তেওঁ এগৰাকী জ্যেষ্ঠ নেতা তথা চাহ জনগোষ্ঠীৰ এগৰাকী অতি দক্ষ নেতা এনেদৰে গৌৰৱ গগৈক কঠোৰ ভাষাৰে সমালোচনা কৰি মন্ত্ৰী মাৰ্ঘেৰিটাই কংগ্ৰেছৰ বাবে কৰিলে উপাস্য দেৱতাক প্ৰাৰ্থনা মোৰ উপাস্য দেৱতা ফুৰাতাৰাক মই প্ৰাৰ্থনা জনাইছোঁ মোৰ ঈশ্বৰক প্ৰাৰ্থনা জনাইছোঁ এনেকুৱা ভাল দিন অৰ্থাৎ 30খনত সংকুচিত সদায় হৈ থাকক আমি 93খন পাই হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত চৰকাৰ গঠন কৰোঁ মোদী ডাঙৰীয়া তৃতীয়বাৰ চতুৰ্থবাৰ পঞ্চমবাৰৰ বাবে প্ৰধানমন্ত্ৰী হওক এনে ভাল দিন কংগ্ৰেছৰ এনে ভাল দিন সদায় থাকক শেষত গৌৰৱ গগৈৰ পৰা মন্ত্ৰী মাৰ্ঘেৰিটাই বিচাৰিলে সাংসদ ৰূপে 10 বছৰীয়া কাৰ্যকালৰ হিচাপ আপুনি অনুগ্ৰহ কৰি তালিকাখন দিয়কচোন যোৱা 10 বছৰে আপুনি কলিয়াবৰত কি কৰিলে উন্নয়নৰ মত শূন্য আপুনি ইংৰাজী ভালকৈ আমি মানি লৈছোঁ এনেদৰে আৰম্ভ হৈছে এতিয়া অসমৰ 2 আহোম সাংসদৰ মাজৰ বাকযুদ্ধ ক্ষমতা কেন্দ্ৰিক যুদ্ধ বিজু কুমাৰ ডেকা ৰিপৰ্ট News18 Assam Northeast প্ৰতিবেদনৰ আৰম্ভণিতেই চাই লওক কেইটামান দৃশ্য স্নেপশ্বট 1 বিকল ট্ৰেফিক লাইট এইটো মাইথান ষ্টিল নহয় ওচৰ চুবুৰীয়াসকলে লগাইছে ষ্ট্ৰং মানে মাইথান ষ্টিল আজি কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণৰ সদনত বাজেট দাখিল বিত্তমন্ত্ৰীগৰাকীয়ে 2024-25 বিত্তীয় বৰ্ষৰ বাজেট দাখিল কৰিব 11 বজাত পাঠ কৰিব বাজেট ভাষণ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ তৃতীয়টো কাৰ্যকালৰ প্ৰথমখন তথা একেৰাহে সপ্তমবাৰৰ বাবে বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে বাজেট দাখিল কৰিব নিৰ্মলা সীতাৰমণৰ এই বাজেট দাখিলে বিত্তমন্ত্ৰী হিচাপে মোৰাৰজী দেশাইৰ অভিলেখ ভংগ কৰিব ভূতপূৰ্ব বিত্তমন্ত্ৰী মোৰাৰজী দেশাইক ক্ৰমাগতভাৱে 5খন পূৰ্ণাংগ বাজেট আৰু এখন অন্তৰ্বৰ্তীকালীন বাজেট দাখিল কৰিছিল একেদৰে ভূতপূৰ্ব বিত্তমন্ত্ৰী মনমোহন সিং আৰু প্ৰণৱ মুখাৰ্জীয়ে ক্ৰমাগত 5 বাৰ বাজেট দাখিল কৰিছিল বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে এইবাৰৰ সাধাৰণ নিৰ্বাচনৰ পূৰ্বে ফেব্ৰুৱাৰীত অন্তৰ্বৰ্তীকালীন বাজেট দাখিল কৰিছিল সোমবাৰে আৰম্ভ হোৱা বাজেট অধিৱেশনৰ 19টা কৰ্মৰ দিনৰ 12 আগষ্টলৈকে চলিব সোমবাৰে বাজেট অধিৱেশনৰ পূৰ্বে সংবাদমেল সম্বোধন কৰি এই বাজেটক অমৃতকালৰ বাজেট আখ্যা দিয়া হৈছে লগতে কোৱা হৈছে যে এখন বাজেটে 5 বছৰীয়া কাৰ্যকালৰ দিশ নিৰ্ণায়ক হ'ব আৰু এই বাজেটে বিকশিত ভাৰতৰ সপোনৰ ভেটি নিৰ্মাণ কৰিব আৰু এবাৰ বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে জম্মু কাশ্মীৰৰ বাজেটো দাখিল কৰিব জম্মু কাশ্মীৰৰ পৰা সংবিধানৰ 370 অনুচ্ছেদ প্ৰত্যাহাৰৰ পিছত এবাৰ কেন্দ্ৰীয় শাসিত অঞ্চলটোৰ পঞ্চমখন বাজেট দাখিল কৰা হ'ব
আৰু বাজেট দাখিলৰ পূৰ্বে পুৱা কেন্দ্ৰীয় বিত্ত ৰাজ্যমন্ত্ৰী পংকজ চৌধুৰীয়ে ক'লে এই বাজেটে প্ৰধানমন্ত্ৰীৰ सबका साथ सबका विकास मंत्र भेटित प्रस्तुत करा हुआ है। प्रधानमंत्री जी का जो मंत्र है सबका साथ सबका विकास, और जिस प्रकार से आपने देखा होगा कि सदैव बजट राष्ट्र हित में आता है, उसी प्रकार से ये भी बजट आएगा। मोदी जी का बजट सबका साथ सबका विकास के मंत्र से आता है। निश्चित तौर से उसी मंत्र के आधार पर I would like to limit myself to only two issues. One is the exemption that is granted for insurance policy proceeds when a person invests for more than 5 lakh in a year. that was withdrawn sometime in 2022. But I would think that should be done away with. If it cannot be done away with, it should be increased. The limit should be increased. Second is, I was doing some roundup of malls and things like that. There is no real sports goods manufacturers in India. I think the finance minister has set up PACE as a role model for many more women to take up such challenging positions. So I think India can now hold its position very high and tall, saying that women has been leading some of those tough matters from the front. And I think congratulations to all of us that we will still beat the odds and start progressing in the coming years. See, I think the government is quite focused on natural resources, particularly in the mining industry, and they have come out with some path-breaking policy in order to motivate and incentivize mining sector. We are seeing time and again new mines have been awarded to many players, including to us. Our expectation is that, it requires huge amount of capex. It requires huge amount of investment to really bring the ore out from the Mother Earth. And therefore, it would be good and nice if mining industry can also be included into the tax incentive scheme. Right now, mining industry is not covered under the manufacturing activity, and therefore they're not eligible for the 15% tax concession. So if that can also be included, it will really boost the economy purely from a mining perspective as well. Crore people. আৰু কিছু সময়ৰ পিছতে আজি দাখিল কৰা হ'ব 2024-25 বৰ্ষৰ বিত্তীয় বাজেট আৰু নৰেন্দ্ৰ মোদীৰ তৃতীয়টো কাৰ্যকালৰ এবাৰ প্ৰথমখন বাজেট আৰু কিছু সময়ৰ পিছতে দাখিল কৰিব বিত্ত মন্ত্ৰী নিৰ্মলা সীতাৰমণে। আৰু 2024-25 বৰ্ষৰ এই বিত্তীয় বাজেটক কেন্দ্ৰ কৰি বহু উৎকণ্ঠিত হৈ আছে। সকলোৱে আশা কৰি আছে এখন ভাল বাজেট আশা কৰা হৈছে। আৰু ইতিমধ্যে ক্ৰমাগতভাৱে এইবাৰ নিৰ্মলা সীতাৰমণে সৰ্বাধিকবাৰৰ বাবে নিৰ্মলা সীতাৰমণৰ বাজেট দাখিল কৰা হ'ব। নিৰ্মলা সীতাৰমণৰ মোৰাৰজী দেশাইৰ অভিলেখো তেওঁ অতিক্ৰম কৰিছে। On GDP, that is coming down than we expected. It says that projection for the year will be 6.5%. 6.5 or to 6.7%. Last year projection was 8.2%. That shows the GDP rate is expected to be down than the last year. The job creation, I don't know what they are going to say in this budget, but that is in a very important area where the government will have to react. Economic survey also says that job creation pressure is very much, and unemployment situation is increasing in an alarming way. We hope that the minister will address that issue also in the parliament. Agro sector crisis, still it is continuing, and economic survey also says that it is still in a bad shape. Hope the government will react on that also. This MSMEs, that is the backbone of our economy.
regarding they also is that also is in a very diminishing kind of setup. So that is to be addressed. Inflation and food price, that is shooting up. Still, that's a problem. জিঅ'ৰ গ্ৰাহকলৈ আহিছে সুখবৰ পুনৰবাৰ বজাৰলৈ আহিছে জিঅ'ৰ 999 টকীয়া প্লেন কিছুদিন পূৰ্বে 999 প্লেনৰ সলনি কৰা হৈছিল 1199 টকাৰ প্লেন বৰ্তমান 200 টকা হ্ৰাস কৰি পুনৰ 999 টকীয়া প্লেন লৈ আহিছে জিঅ'ই পূৰ্বৰ তুলনাত 999 টকা দিয়া হৈছে অধিক ভ্যালিডিটি 3 জুলাইত 999 টকীয়া প্লেনৰ দাম বৃদ্ধি হৈছিল 1199 টকা এমাহৰ ভিতৰতে পুনৰ 200 টকা হ্ৰাস কৰি 999 টকা কৰা হৈছে 1199 টকীয়া প্লেন নতুন বজাৰ মুকলি কৰা হৈছে 999 টকীয়া প্লেন য'ত জিঅ'ৰ গ্ৰাহকে লাভ কৰিব অধিক ভ্যালিডিটি প্ৰথমে 999 টকীয়া প্লেনত পূৰ্বে গ্ৰাহকে লাভ কৰিছিল 84 দিনৰ ভ্যালিডিটি বৰ্তমান 999 টকীয়া প্লেনত জিঅ'ৰ গ্ৰাহকে লাভ কৰিব 94 দিনৰ ভ্যালিডিটি অৰ্থাৎ 999 টকীয়া প্লেনত বৃদ্ধি কৰা হৈছে 14 দিনৰ ভ্যালিডিটি আৰু কিছু সময় পিছতে আজি 2024-25 বৰ্ষৰ বিত্তীয় বাজেট দাখিল কৰা হ'ব ইতিমধ্যে আমি জনাইছো যে নিৰ্মলা সীতাৰমণে আৰু কিছু সময় পিছতে দাখিল কৰিব এই বাজেট আৰু ইতিমধ্যে গৃহমন্ত্ৰী অমিত শাহে প্ৰৱেশ কৰিছে গৈ সংসদত এই দৃশ্য আমি দেখুৱাইছো বাহিৰৰ सातवीं बार बजट पेश करने वाली निर्मला सीतारमण की क्या उम्मीदें हैं? पहली उम्मीद तो देश की जनता को यह है कि बैसाखी पर आई हुई पहली बार ये सरकार जो बैसाखी पर आई है वो 15 लाख रुपए सूद समेत वापस करेगी महंगाई पर बात करेगी এইটো মাইথান ষ্টিল নহয় ওচৰ চুবুৰীয়াসকলে লগাইছে ষ্ট্ৰং মানে মাইথান ষ্টিল গছৰ ডাল পাতে ঢাকি পেলাইছে ট্ৰেফিক লাইন স্নেপশ্বট 3 ৰাজপথত লগোৱা চিচিটিভি কেমেৰাৰো একেই অৱস্থা গুৱাহাটী মহানগৰীক যেন বৰ্তমান সময়ত আগুৰি ধৰিছে বিভিন্ন ধৰণৰ সমস্যাই কিন্তু নিমাত চকুমুদা কুলিৰ ভাও জুৰিছে বিভাগবোৰে জনসাধাৰণে দেখে সংবাদ মাধ্যমে দেখে কিন্তু শুই পৰিছে যেন বিভাগবোৰ কোটি কোটি টকা ব্যয় কৰি তথাকথিত স্মাৰ্ট চিটিৰ বিভিন্ন স্থানত সংলগ্ন কৰা ট্ৰেফিক লাইট বৰ্তমান বিকল আনহাতে কোনোটো ট্ৰেফিক লাইটক আকৌ ঢাকি পেলাইছে পথৰ দাঁতিৰ গছৰ ডালে কিন্তু কাণসাৰ নাই বিভাগীয় কৰ্তৃপক্ষৰ যিকোনো সময়তে দুৰ্ঘটনা সংঘটিত হোৱাৰ আশংকাত ভুগিছে এতিয়া জনসাধাৰণ নৰকাণ্ডলৰ অসুবিধা হয় এইটো এক্সিডেণ্ট হোৱাৰ মানে সম্ভাৱনা থাকে আৰু কামবিলাক এইবিলাক ফাষ্ট হ'লে ভাল হয় কাৰণ মানুহৰ অসুবিধা হয় না এইবিলাকৰ কাৰণে আকৌ এক্সিডেণ্ট হোৱা চান্সো আহি গৈছে নে হয় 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 আপোনাৰ এইটো ঠানিবিলাক কাটি দিলে ভাল হয় আৰু এইটো অসুবিধা হৈছে বিভাগে আচলতে দেখি নাপায় ধৰণৰ হৈছে না সোনকালে কাটি দিব লাগে কাটি দিলে ভাল হয় বিভাগবোৰৰ যেন এতিয়া কোনো এটা দুৰ্ঘটনা সংঘটিত হোৱাৰ পাছতহে হাৰ পোৱাটো নিয়মত পৰিণত হৈছে প্ৰায় 80 কোটি টকা ব্যয় কৰি গুৱাহাটী মহানগৰীত যান-জঁট নিয়ন্ত্ৰণৰ বাবে সংস্থাপিত কৰা হৈছিল এই ট্ৰেফিক লাইটবোৰ কিন্তু বৰ্তমান কোনোবা এটা সিগনেলে যদি সঠিকভাৱে কাম কৰি আছে কোনোবাটো ফুলদানি হৈ পৰি ৰৈছে ঠিক একেদৰে চিচিটিভি কেমেৰা কেইটাৰো তথৈবচ অৱস্থা কোনো এটা যদি পাতৰ আঁৰত লুকাইছে কোনোটো আকৌ কাৰ্যক্ষম অৱস্থাতেই নাই যাৰ ফলত বিভিন্ন সময়ত দুৰ্ঘটনা সংঘটিত কৰি পলায়ন কৰিছে বহু অপৰাধীয়ে সমস্যাবোৰ যেন দেখিও আওকাণ কৰাটো সকলোৰে অভ্যাস হৈ পৰিছে যাৰ বাবে সময়ে সময়ে সংঘটিত হৈছে ভয়ংকৰ দুৰ্ঘটনা প্ৰিয়ব্ৰত গগৈৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট অগপ এৰি কংগ্ৰেছলৈ যাব নেকি একালৰ মহাপ্ৰতাপী মুখ্যমন্ত্ৰী প্ৰফুল্ল কুমাৰ মহন্ত প্ৰফুল্ল মহন্তৰ সৈতে কি সম্পৰ্ক ৰকিবুল হুছেইনৰ
2026 কংগ্ৰেছৰ প্ৰাৰ্থী হ'ব নেকি সামন্ত কাশ্যপ? ৰাজ্যৰ ৰাজনীতিত কংগ্ৰেছৰ বিৰুদ্ধে শক্তিশালী ভূমিকা গ্ৰহণ কৰি দুবাৰকৈ মুখ্যমন্ত্ৰী হোৱা প্ৰফুল্ল কুমাৰ মহন্ত কংগ্ৰেছলৈ যাব নেকি? প্ৰফুল্ল কুমাৰ মহন্ত পুত্ৰ শ্যামন্ত কাশ্যপ 2026 কংগ্ৰেছৰ প্ৰাৰ্থী হ'ব নেকি? এই কথা বতৰাসমূহে বৰ্তমান অসমৰ ৰাজনীতিত ব্যাপক চৰ্চা লাভ কৰিছে। হয়, প্ৰাক্তন মুখ্যমন্ত্ৰী প্ৰফুল্ল কুমাৰ মহন্তৰ ঘৰত ধুবুৰীৰ সাংসদ ৰকিবুল হুছেইনৰ নহয় ওচৰ চুবুৰীয়াসকলে লগাইছে ষ্ট্ৰং মানে মাইট এণ্ড ষ্টীল। আৰু ইতিমধ্যে আমি জনাইছো যে আজি কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে দাখিল কৰিব সদনত বাজেট আৰু কিছু সময়ৰ পিছতেই 2024-25 বিত্তীয় বৰ্ষৰ বাজেট আজি দাখিল কৰা হ'ব আৰু কিছু সময়ৰ পিছতে 11 বজাত পাঠ কৰিব বাজেট ভাষণ। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ তৃতীয়টো কাৰ্যকালৰ প্ৰথমখন তথা একেৰাহে সপ্তমবাৰৰ বাবে বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে বাজেট দাখিল কৰিব। আৰু ইতিমধ্যেই কেন্দ্ৰীয় গৃহমন্ত্ৰী তাত গৈ উপস্থিত হোৱা দেখিবলৈ পোৱা গৈছে। আৰু এই বাজেট দাখিলে বিত্তমন্ত্ৰী হিচাপে মোৰাৰজী দেশাইৰ অভিলেখো ভংগ কৰিব আজি নিৰ্মলা সীতাৰমণে। এখন ভাল বাজেট হ'ব বুলি সকলোৱে আশা প্ৰকাশ কৰিছে। ৰাহুল গান্ধী গৈ উপস্থিত হৈছে গৈ কোনো ধৰণৰ প্ৰতিক্ৰিয়া তেওঁ আগ নবঢ়ালে বাজেটক লৈ। আৰু বহুতে উল্লেখ কৰিছে যে সবকা সাথ সবকা বিকাশ সেই উদ্দেশ্যেৰে এই বাজেটখন এবাৰ প্ৰস্তুত কৰা হৈছে। 11 বজাত বাজেট দাখিল কৰিব আৰু এইবাৰ সাধাৰণ নিৰ্বাচনৰ পূৰ্বে ফেব্ৰুৱাৰীত অন্তৰ্বৰ্তীকালীন বাজেট দাখিল কৰা হৈছিল। সোমবাৰৰ পৰা আৰম্ভ হোৱা বাজেট অধিৱেশন 19টা কৰ্মদিনৰে 12 আগষ্টলৈকে চলিব। 12 আগষ্ট পৰ্যন্ত চলিব এই অধিৱেশন। আৰু সোমবাৰে বাজেট অধিৱেশনৰ পূৰ্বে যিখন সংবাদমেল সম্বোধন কৰা হৈছিল 15 लाख रुपए सूद समेत वापस करेगी, महंगाई पर बात करेगी। जो माननीय प्रधानमंत्री जी ने दे दिया था कि 2-3 सालों में 8 करोड़ नौकरी मिल गया, उसका डेटा देगी। विदेशों से काला धन कितना आया वो बताएगी और बेरोजगारी कैसे दूर होगी ये बताएगी। गरीबों को राहत देगी। मध्यम वर्ग की को खास तौर से उम्मीदें हैं। इनकम टैक्स में के स्लैब में राहत से लेकर तमाम तरह की सुविधाएं, लोगों के जो थाली से सब्जी और दाल गायब हो रहा है उसका इंतजाम करेगी। इकोनॉमिक सर्वे कल पेश किया निर्मला सीतारमण जी ने, लेकिन अपोजिशन का कहना है कि फॉलो एनवेलप था वो खाली लिफाफा था। अब तक तो बातें भी खाली रही है। मान लीजिए वो कागज के माननीय प्रधानमंत्री जी के मुंह से निकली, आपको याद नहीं है 15 लाख काला धन, जीएसटी, एफडीआई, क्या क्या बोल, पेट्रोल के दाम, रुपए की कीमत। हम तो ये अपेक्षा करेंगे कि कल तक आप एब्सोल्यूट मेजॉरिटी के साथ थे, अहंकार में थे, आज बैसाखी के सहारे हैं, तो हुजूर अब तो सच बोल दीजिए देश की स्थिति क्या है। ऐसा प्रोजेक्ट किया है जो जीडीपी जो है 7% के आसपास पहुंच जाएगा 2025। इनके आंकड़े ऐसे गुलाबी होते हैं। इनके गुलाबी आंकड़ों से देश को मतलब नहीं है, देश को हकीकत से मतलब है। जो समस्याएं मैंने बताया, अगर आपको नहीं लगता, पत्रकार हैं, आपकी आमदनी और महंगाई अनुपात में बढ़ी है तो बताइएगा। ये दर्द मैं आपका भी बयां कर रहा हूँ, ये दर्द देश का बयां कर रहा हूँ और उम्मीद करता हूँ कि सरकार सुनेगी और सोचेगी। আৰু ইতিমধ্যে দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ইতিমধ্যে প্ৰৱেশ কৰিছে সংসদৰ ভিতৰলৈ। প্ৰৱেশ কৰাৰ দৃশ্য আৱদ্ধ হৈছে। নৰেন্দ্ৰ মোদীৰ তৃতীয়টো কাৰ্যকালৰ প্ৰথমখন বাজেটক লৈ বহুতে আশা কৰিছে যে কেনেধৰণে মধ্যবৰ্গলৈ, মধ্যবিত্ত শ্ৰেণীলৈ সকাহ আহিব বা দুখীয়া শ্ৰেণীলৈ কেনেধৰণৰ সুখবৰ আহিব। যিহেতু কালিৰ যিখন সংবাদমেল সম্বোধন কৰা হৈছিল, এই বাজেটক অমৃতকালৰ বাজেট আখ্যা দিয়া হৈছিল। গতিকে এই বাজেটক লৈ সৰ্বসাধাৰণ ৰাইজে বহু আশা কৰিছে। নিশ্চয়কৈ লক্ষণীয় হ'ব যে বাজেটত এবাৰ জনতাৰ বাবে কি কি থাকিব। আৰু যোৰহাটৰ সাংসদ গৌৰৱ গগৈৰ মন্তব্য আছে এই বাজেটক লৈ, আগবঢ়াই লৈছোঁ। देखिए, जो हम पिछले कई वर्षों से देखते आ रहे हैं वही होने वाला है कि प्रधानमंत्री मोदी जी अपने बजट के द्वारा अपने करीबी करोड़पतियों को मदद करेंगे
और उन करीबी करोड़पतियों को नई जगह में निवेश करने के लिए सुविधाएं मिलेगी। अपने कंपनियों को और राहत मिले बैंकों से टैक्स नियमों के द्वारा इस प्रकार के निर्देश हमको सुनने को मिलेंगे। और जो मध्यम वर्ग हैं, जो छोटे दुकानदार हैं, जो ईमानदार टैक्स पेयर हैं, उनको खोखले वायदे के अलावा और कुछ नहीं सुनने को मिलेगा। देखिए, सुप्रीम कोर्ट ने संविधान के पक्ष पर अपनी बात रखी, उनके निर्णय का हम स्वागत करते हैं। और उससे पहले जो हमारी भारतीय संस्कृति है, जो तहजीब है, जिन मूल्यों के साथ हम इतने सालों से भारत को एकत्रित रखे हैं, उस संस्कृति और उन मूल्यों पर कांग्रेस पार्टी और विभिन्न राजनीतिक दलों के नेता बोलते जा रहे थे। এইটো মাইথান ষ্টিল নহয় ওচৰ চুবুৰীয়াসকলে লগাইছে ষ্ট্ৰং মানে মাইথান ষ্টিল ৰাজ্যৰ ৰাজনৈতিক মহলত সৃষ্টি হৈছে ব্যাপক প্ৰতিক্ৰিয়াৰ। 85 আৰু 96 কংগ্ৰেছক পৰাভূত কৰি দুবাৰকৈ অসমৰ মুখ্যমন্ত্ৰী হোৱা প্ৰফুল্ল কুমাৰ মহন্তৰ কংগ্ৰেছত যোগদানৰ সম্ভাৱনাক মানি ল'ব পৰা নাই অগপৰ তৃণমূল কৰ্মীয়ে। অৱশ্যে বৰহমপুৰ সমষ্টি অগপৰ পৰা কাঢ়ি নিয়া ক্ষোভো আছে অগপৰ তৃণমূল কৰ্মীৰ মাজতো। পিছে বৰহমপুৰৰ কংগ্ৰেছী নেতা কৰ্মীয়েও প্ৰফুল্ল কুমাৰ মহন্তৰ পুত্ৰ শ্যামন্ত কাশ্যপক কিমান আন্তৰিকতাৰে গ্ৰহণ কৰে সেয়াও প্ৰশ্নৰ বিষয়। ইপিনে 2011ত প্ৰফুল্ল কুমাৰ মহন্তক চামগুৰিত পৰাভূত কৰা ৰকিবুল হুছেইনৰে মহন্তৰ ভিতৰুৱা সম্পৰ্ক আছে নেকি সেয়াও হৈ পৰিছে কৌতূহলৰ বিষয়। প্ৰফুল্ল কুমাৰ মহন্ত আৰু ৰকিবুল হুছেইন 2011 চনত সমূহ সমৰত লিপ্ত হৈছিল, কিন্তু সেই ৰকিবুল হুছেইনৰ সৈতে বৰ্তমান প্ৰফুল্ল কুমাৰ মহন্তৰ সম্পৰ্ক ভাল হৈছে নেকি? আনহাতে একাংশৰ মতে 2011ৰ পৰাই কংগ্ৰেছৰ সৈতে প্ৰফুল্ল কুমাৰ মহন্তৰ গোপন সম্পৰ্ক আছে, কিন্তু এই কথা কোনোপধ্যে স্বীকাৰ কৰিব নোখোজে অসম গণ পৰিষদৰ কৰ্মীসকলে। কিন্তু লগতে প্ৰফুল্ল কুমাৰ মহন্ত কংগ্ৰেছলৈ যোৱাক লৈ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে কংগ্ৰেছ আৰু অগপ দুয়োটা দলৰ সমৰ্থকৰ মাজত। অৱশ্যে এতিয়ালৈকে প্ৰফুল্ল কুমাৰ মহন্তই কংগ্ৰেছত যোগদান কৰিব নে নাই সেই বিষয়ে কোনো ধৰণৰ নিশ্চিত তথ্য কাৰো হাতত নাই। একাংশৰ মতে 2011ত প্ৰফুল্ল কুমাৰ মহন্তই ৰকিবুল হুছেইনক হৰুৱাবলৈ চামগুৰিত জোৰ দিয়া নাছিল। ইয়াৰ বিপৰীতে বৰহমপুৰতো কংগ্ৰেছে শক্তিশালী প্ৰতিদ্বন্দ্বিতা আগবঢ়োৱা নাছিল। 2016তো কংগ্ৰেছৰ চৰকাৰক প্ৰফুল্ল কুমাৰ মহন্তই বাহিৰৰ পৰা সমৰ্থন দিয়াৰ বাবে বুজাপৰা কৰাৰো চৰ্চা চলিছিল। অৱশ্যে এই সমগ্ৰ অভিযোগক নৎসাৎ কৰিছিল অগপ নেতা কৰ্মীসকলে। কিন্তু এতিয়া মহন্ত পুত্ৰৰ কংগ্ৰেছ গমনৰ সম্ভাৱনাৰ বাতৰিয়ে প্ৰাসংগিক কৰি তুলিছে এইসমূহ বিষয়কো। নগাঁৱৰ পৰা নীলোৎপল বৰাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। অগপ এৰি কংগ্ৰেছলৈ যাব নেকি একালৰ মহাপ্ৰতাপী মুখ্যমন্ত্ৰী প্ৰফুল্ল কুমাৰ মহন্ত? প্ৰফুল্ল মহন্তৰ সৈতে কি সম্পৰ্ক ৰকিবুল হুছেইনৰ? 26ত কংগ্ৰেছৰ প্ৰাৰ্থী হ'ব নেকি শ্যামন্ত কাশ্যপ? ৰাজ্যৰ ৰাজনীতিত কংগ্ৰেছৰ বিৰুদ্ধে শক্তিশালী ভূমিকা গ্ৰহণ কৰি দুবাৰকৈ মুখ্যমন্ত্ৰী হোৱা প্ৰফুল্ল কুমাৰ মহন্ত কংগ্ৰেছলৈ যাব নেকি? প্ৰফুল্ল কুমাৰ মহন্ত পুত্ৰ শ্যামন্ত কাশ্যপ 2026ত কংগ্ৰেছৰ প্ৰাৰ্থী হ'ব নেকি? এই কথা বতৰাসমূহে বৰ্তমান অসমৰ ৰাজনীতিত ব্যাপক চৰ্চা লাভ কৰিছে। হয়, প্ৰাক্তন মুখ্যমন্ত্ৰী প্ৰফুল্ল কুমাৰ মহন্তৰ ঘৰত ধুবুৰীৰ সাংসদ ৰকিবুল হুছেইনৰ উপস্থিতিৰ পিছতে ৰাজ্যৰ ৰাজনৈতিক মহলত সৃষ্টি হৈছে ব্যাপক প্ৰতিক্ৰিয়াৰ। 85 আৰু 96 ওচৰ চুবুৰীয়াসকলে লগাইছে ষ্ট্ৰং মানে মাইথান ষ্টিল আৰু 2024-25 বৰ্ষৰ বিত্তীয় বাজেট কিছু সময়ৰ পিছতেই কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে দাখিল কৰিব। আৰু ইতিমধ্যে আমি জনাইছোঁ যে এখন সুন্দৰ বাজেট বুলি সকলোৱে আশা প্ৰকাশ কৰিছে এই বাজেটক লৈ ইতিমধ্যেই। আৰু সমান্তৰালভাৱে এইবাৰ নিৰ্মলা সীতাৰমণে জম্মু কাশ্মীৰৰ বাজেটো দাখিল কৰিব। জম্মু কাশ্মীৰৰ পৰা সংবিধানৰ 370 অনুচ্ছেদ প্ৰত্যাহাৰৰ পিছত এইবাৰ কেন্দ্ৰীয় শাসিত অঞ্চলটোৰ পঞ্চমখন বাজেট দাখিল কৰা হ'ব। I would like to limit myself to only two issues. One is the exemption
that is granted for insurance policy proceeds when a person invests for more than 5 lakh in a year. That was withdrawn sometime in 2022. But I would think that should be done away with. If it cannot be done away with, it should be increased. The limit should be increased. Second is, I was doing some roundup of malls and things like that. There is no real sports goods manufacturers in India. I think the finance minister has set up PACE as a role model for many more women to take up such challenging positions. So I think India can now hold its position very high and tall, saying that women has been leading some of those tough matters from the front. And I think congratulations to all of us that we will still beat the odds and start progressing in the coming years. See, I think the government is quite focused on natural resources, particularly in the mining industry, and they have come out with some path-breaking policy in order to motivate and incentivize mining sector. We are seeing time and again new mines have been awarded to many players, including to us. Our expectation is that, it requires huge amount of capex, it requires huge amount of investment to really bring the ore out from the Mother Earth. And therefore, it would be good and nice if mining industry can also be included into the tax incentive scheme. Right now, mining industry is not covered under the manufacturing activity, and therefore they're not eligible for the 15% tax concession. So if that can also be included, it will really boost the economy purely from a mining perspective as well. देखिए, जो हम पिछले कई वर्षों से देखते आ रहे हैं वही होने वाला है कि प्रधानमंत्री मोदी जी अपने बजट के द्वारा अपने करीबी करोड़पतियों को मदद करेंगे और उन करीबी करोड़पतियों को नई जगह में निवेश करने के लिए सुविधाएं मिलेगी। अपने कंपनियों को और राहत मिले बैंकों से टैक्स नियमों के द्वारा इस प्रकार के निर्देश हमको सुनने को मिलेंगे। और जो मध्यम वर्ग हैं, जो छोटे दुकानदार हैं, जो ईमानदार टैक्स पेयर हैं, उनको खोखले वायदे के अलावा और कुछ नहीं सुनने को मिलेगा। देखिए, सुप्रीम कोर्ट ने संविधान के पक्ष पर अपनी बात रखी, उनके निर्णय का हम स्वागत करते हैं। और उससे पहले जो हमारी भारतीय संस्कृति है, जो तहजीब है, जिन मूल्यों के साथ हम इतने सालों से भारत को एकत्रित रखे हैं, उस संस्कृति और उन मूल्यों पर कांग्रेस पार्टी और विभिन्न राजनीतिक दलों के नेता बोलते जा रहे थे। এইটো মাইথান ষ্টিল নহয়। ওচৰ চুবুৰীয়াসকলে লগাইছে। ষ্ট্ৰং মানে মাইথান ষ্টিল। দুবাৰকৈ অসমৰ মুখ্যমন্ত্ৰী হোৱা প্ৰফুল্ল কুমাৰ মহন্তৰ কংগ্ৰেছত যোগদানৰ সম্ভাৱনাক মানি ল'ব পৰা নাই অগপৰ তৃণমূল কৰ্মীয়ে। অৱশ্যে বৰহমপুৰ সমষ্টিত অগপৰ পৰা কাঢ়ি নিয়া ক্ষোভো আছে অগপৰ তৃণমূল কৰ্মীৰ মাজতো। পিছে বৰহমপুৰৰ কংগ্ৰেছী নেতা কৰ্মীয়েও প্ৰফুল্ল কুমাৰ মহন্তৰ পুত্ৰ শ্যামন্ত কাশ্যপক কিমান আন্তৰিকতাৰে গ্ৰহণ কৰে সেয়াও প্ৰশ্নৰ বিষয়। ইপিনে 2011ত প্ৰফুল্ল কুমাৰ মহন্তক চামগুৰিত পৰাভূত কৰা ৰকিবুল হুছেইনৰে মহন্তৰ ভিতৰুৱা সম্পৰ্ক আছে নেকি সেয়াও হৈ পৰিছে কৌতূহলৰ বিষয়। প্ৰফুল্ল কুমাৰ মহন্ত আৰু ৰকিবুল হুছেইন 2011 চনত সমূহ সমৰত লিপ্ত হৈছিল, কিন্তু সেই ৰকিবুল হুছেইনৰ সৈতে বৰ্তমান প্ৰফুল্ল কুমাৰ মহন্তৰ সম্পৰ্ক ভাল হৈছে নেকি? আনহাতে একাংশৰ মতে 2011ৰ পৰাই কংগ্ৰেছৰ সৈতে প্ৰফুল্ল কুমাৰ মহন্তৰ গোপন সম্পৰ্ক আছে, কিন্তু এই কথা কোনোপধ্যে স্বীকাৰ কৰিব নোখোজে অসম গণ পৰিষদৰ কৰ্মীসকলে। কিন্তু লগতে প্ৰফুল্ল কুমাৰ মহন্ত কংগ্ৰেছলৈ যোৱাক লৈ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে কংগ্ৰেছ আৰু অগপ দুয়োটা দলৰ সমৰ্থকৰ মাজত। অৱশ্যে এতিয়ালৈকে প্ৰফুল্ল কুমাৰ মহন্তই কংগ্ৰেছত যোগদান কৰিব নে নাই সেই বিষয়ে কোনো ধৰণৰ নিশ্চিত তথ্য কাৰো হাতত নাই। একাংশৰ মতে 2011ত প্ৰফুল্ল কুমাৰ মহন্তই ৰকিবুল হুছেইনক হৰুৱাবলৈ চামগুৰিত জোৰ দিয়া নাছিল। ইয়াৰ বিপৰীতে বৰহমপুৰতো কংগ্ৰেছে শক্তিশালী প্ৰতিদ্বন্দ্বিতা আগবঢ়োৱা নাছিল। 2016তো কংগ্ৰেছৰ চৰকাৰক প্ৰফুল্ল কুমাৰ মহন্তই বাহিৰৰ পৰা সমৰ্থন দিয়াৰ বাবে বুজাপৰা কৰাৰো চৰ্চা চলিছিল। অৱশ্যে এই সমগ্ৰ অভিযোগক নৎসাৎ কৰিছিল অগপ নেতা কৰ্মীসকলে। কিন্তু এতিয়া মহন্ত পুত্ৰৰ কংগ্ৰেছ গমনৰ সম্ভাৱনাৰ বাতৰিয়ে প্ৰাসংগিক কৰি তুলিছে এইসমূহ বিষয়কো। নগাঁৱৰ পৰা নীলোৎপল বৰাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।
কুমাৰ ইঞ্জিনিয়াৰিঙৰ স্বত্বাধিকাৰী কুমাৰ গৌৰৱৰ ৰহস্যজনক মৃত্যু 17টা কোম্পানীৰ মালিক কুমাৰ গৌৰৱৰ চাঞ্চল্যকৰ মৃত্যু চতুৰ্থ পত্নীৰ মানসিক হেঁচাৰ বাবে মৃত্যুৰ অভিযোগ তৃতীয় পত্নীৰ ঘটনাক লৈ তদন্ত আৰম্ভ কৰিছে নুনমাটি আৰক্ষীয়ে কুমাৰ ইঞ্জিনিয়াৰিঙৰ স্বত্বাধিকাৰী কুমাৰ গৌৰৱৰ ৰহস্যজনক মৃত্যুৱে জোকাৰণি তুলিছে মহানগৰী গুৱাহাটীৰ প্ৰতিষ্ঠিত ব্যৱসায়িক প্ৰতিষ্ঠানৰ স্বত্বাধিকাৰীগৰাকীয়ে কি কাৰণত এনে এটা চৰম সিদ্ধান্ত ললে তাৰ উৱাদিহ পোৱা নাই কোনেও আৰক্ষীয়েও ঘটনাৰ তদন্ত আৰম্ভ কৰিছে যদিও কোনো এক সিদ্ধান্তত উপনীত হ'ব পৰা নাই কিন্তু ইয়াৰ মাজতে গৌৰৱৰ তৃতীয় পত্নীৰ বিস্ফোৰক অভিযোগ বৰ্তমানৰ পত্নীৰ মানসিক হেঁচাই মৃত্যুমুখলৈ ঠেলি দিলে কুমাৰ গৌৰৱক লগতে তৃতীয় পত্নীয়ে ক'লে যে ফোনত গৌৰৱৰ সৈতে হোৱা শেষ বাৰ্তালাপত বাৰে বাৰে কৈছিল এইজনীয়ে মোৰ মাথা খাই দিছে প্ৰেছাৰাইজটো কৰা হৈছে কাৰণ মানুহ এটাৰ লগত যদি এনিটাইম বকি থকা হয় নমস্কাৰ এই বিশেষ বাতৰিলৈ স্বাগতম আৰু আজি কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে কিছু সময় পিছতে সদনত বাজেট দাখিল কৰিব বিত্তমন্ত্ৰীগৰাকী এবাৰ 2024-25 বিত্তীয় বৰ্ষৰ বাজেট দাখিল কৰিব আৰু 11 বজাত পাঠ কৰিব বাজেট ভাষণ আৰু কিছু সময় পিছতে বাজেট ভাষণ আৰম্ভ হ'ব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ তৃতীয়টো কাৰ্যকালৰ প্ৰথমখন তথা একেৰাহে সপ্তমবাৰৰ বাবে নিৰ্মলা সীতাৰমণে বাজেট দাখিল কৰিব নিৰ্মলা সীতাৰমণৰ এই বাজেট দাখিলে বিত্তমন্ত্ৰী হিচাপে মুৰাৰজী দেশাইৰ অভিলেখ ভংগ কৰিব ভূতপূৰ্ব বিত্তমন্ত্ৰী মুৰাৰজী দেশাইয়ে ক্ৰমাগতভাৱে 5খন পূৰ্ণাংগ বাজেট আৰু এখন অন্তৰ্বৰ্তীকালীন বাজেট দাখিল কৰিছিল আৰু কিছু সময়ৰ পিছতেই এই বাজেট দাখিল কৰা হ'ব আৰু সকলোৱে আশা কৰিছে এখন ভাল বাজেট আৰু ইতিমধ্যে কোৱা হৈছে যে অমৃতকালৰ এখন বাজেট হ'ব আৰু দেখিবলৈ পোৱা গ'ল কিছু সময়ৰ পিছতে সাংসদ গৌৰৱ গগৈ উল্লেখ কৰিছে যে বিৰোধীয়ে আশা কৰিছে বাজেটক কেন্দ্ৰ কৰি সমান্তৰালভাৱে মধ্যবিত্তৰ বাবে ভাল খবৰ থাকিব কৃষক ৰাইজৰ বাবে বা দুখীয়া শ্ৰেণীৰ লোকৰ বাবে এখন পূৰ্ণাংগ বাজেট এখন সফল বাজেট বা এখন তেওঁলোকৰ বাবে সকাহমূলক এখন বাজেট বুলি সকলোৱে আশা কৰিছে সোমবাৰৰ পৰা আৰম্ভ হৈছে বাজেট অধিৱেশন আৰু 19টা কৰ্মদিনেৰে 12 আগষ্টলৈকে এই বাজেট চলি যাব আৰু ইতিমধ্যে আমি জনাইছো যে দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ইতিমধ্যে গৈ সদনত প্ৰৱেশ কৰিছে গৃহমন্ত্ৰীগৰাকী গৈ সদনত প্ৰৱেশ কৰিছে আৰু কিছু সময়ৰ পিছতে 11 বজাৰ লগে লগে এই বাজেট আৰম্ভ হ'ব এখন অমৃতকালৰ বাজেট আখ্যা দিয়া হৈছে লগতে এইখন বাজেটে 5 বছৰীয়া কাৰ্যকালৰ দিক নিৰ্ণায়ক হ'ব বুলি কোৱা হৈছে এই বাজেটকে বিকশিত ভাৰতৰ সপোনৰ ভেটি নিৰ্মাণ কৰিব বুলি কোৱা হৈছে সমান্তৰালভাৱে যি সৰ্বসাধাৰণ জনতা তেওঁলোকে উল্লেখ কৰিছে যে বিগত বৰ্ষসমূহত কেনে ধৰণৰ আচলতে ৰাইজক সকাহ দিয়া হ'ল সমান্তৰালভাৱে নিবনুৱা কিমান চাকৰি দিয়া হ'ল সেই সম্ভেদ বা সেই খবৰো তেওঁলোকে এই বাজেটৰ পৰাই লাভ কৰিব বুলি আশা কৰা হৈছে কোট কেনে ধৰণৰ মূল্য বৃদ্ধি হ্ৰাস কৰা হ'ব বা টেক্স কোট কমাই দিয়া হ'ব সেই সন্দৰ্ভতো তেওঁলোকে আশা কৰিছে বৃহৎ পৰিমাণে আৰু ইতিমধ্যে আমি উল্লেখ কৰিছোঁ যে প্ৰধানমন্ত্ৰীগৰাকী প্ৰৱেশ কৰিছে গৈ সদনৰ মজিয়াত এই দৃশ্য আমি আগবঢ়াইছোঁ পোনপটীয়াকৈ বহুকেইটা প্ৰতিক্ৰিয়া আহি পৰিছে আমি পৰ্যায়ক্ৰমে আগবঢ়াই লৈ গৈ আছোঁ limit myself to only 2 issues. One is the exemption that is granted for insurance policy proceeds when a person invests for more than 5 lakh in a year. that was withdrawn sometime in 2022. But I would think that should be done away with. If it cannot be done away with, it should be increased. The limit should be increased. Second is, I was doing. বাজেটৰ ভাষণ বিত্তমন্ত্ৰীৰ বাজেট ভাষণ পুনে পুনে সদনৰ মজিয়ালৈ লৈ গৈছোঁ আৰু সদনৰ দৃশ্য দেখুৱাইছোঁ माननीय सदस्यों की ओर से अंतर संसदीय संघ आईपीयू की प्रेसिडेंट और तंजानिया संयुक्त गणराज्य की नेशनल असेंबली की अध्यक्ष माननीय डॉक्टर तुलिया एक्सन का स्वागत करते हुए अत्यंत प्रसन्नता हो रही है वे हमारी सम्मानित अतिथि के रूप में भारत की आधिकारिक यात्रा पर आई है ये हमारे लिए खुशी की बात है कि डॉक्टर एक्सन बजट सत्र को देखने के लिए यहाँ उपस्थित है
माननीय डॉक्टर तुल्या एक्शन शुक्रवार दिनांक 19 जुलाई 2024 को भारत पहुंची। उन्होंने 21 जुलाई 2024 को आगरा का भ्रमण किया और इस समय वह विशेष बॉक्स में आसीन है। हम भारत में उनके सुखद और सफल प्रवास की कामना करते हैं। हम अंतर संसदीय संघ के प्रेसिडेंट के रूप में उनकी भूमिका के लिए सफलता की भी कामना करते हैं। उनके माध्यम से हम तंजानिया गणराज्य की संसद के सदस्यों, तंजानिया की सरकार तथा वहाँ की मित्र जनता को बधाई और शुभकामनाएं देते हैं। मान्य सदस्यगण, जैसा कि आपको समाचार भाग 2 के माध्यम से पहले ही सूचित किया जा चुका है कि माननीय वित्त मंत्री जी के बजट भाषण की प्रतियां हार्ड कॉपी के रूप में उपलब्ध कराई जाएगी। अतः बजट प्रस्तुत हो जाने के पश्चात माननीय सदस्य कृपया बजट भाषण की अपनी अपनी प्रति प्रकाशन काउंटर से प्राप्त कर लें। आपको ये भी सूचित किया जाता है कि माननीय मंत्री द्वारा बजट प्रस्तुत किए जाने के पश्चात बजट की प्रतियां आपको मेंबर्स पोर्टल के माध्यम से भी उपलब्ध करा दी जाएगी। माननीय वित्त मंत्री श्रीमती निर्मला सीतारमण। Honorable Speaker, I present the budget for 24-25. Introduction. The people of India have reposed their faith in the government led by Honorable Prime Minister Shri Narendra Modi and re-elected it for a historic third term under his leadership. We are grateful for their support, faith, and trust in our policies. We are determined to ensure that all Indians, regardless of religion, caste, gender, and age, make substantial progress in realizing their life goals and aspirations. Global context. The global economy, while performing better than expected, is still in the grip of policy uncertainties. Elevated asset prices, political uncertainties, and shipping disruptions continue to pose significant downside risks for growth and upside risks to inflation. In this context, India's economic growth continues to be the shining exception and will remain so in the years ahead. India's inflation continues to be low, stable, and moving towards the 4% target. Core inflation, that is non-food and non-fuel, currently is 3.1%. Steps are being taken to ensure supplies of perishable goods reach markets adequately. Interim budget. As mentioned in the interim budget, we need to focus on 4 major castes, namely the Garib, Mahilaye, Yuva, and Annadata, the poor, women, youth, and the farmer. For Annadata, we announced higher minimum support prices a month ago for all major crops, delivering on the promise of at least a 50% margin over costs. Pradhan Mantri Garib Kalyan Anna Yojana was extended for 5 years, benefiting more than 80 crore people. Administrative actions for approval and implementation of various schemes announced in the interim budget are well underway. The required allocations have been made. Budget theme,
Turning attention to the full year and beyond in this budget, we particularly focus on employment, skilling, MSMEs, and the middle class. I am happy to announce the Prime Minister's package of 5 schemes and initiatives to facilitate employment, skilling, and other opportunities for 4.1 crore youth over a 5-year period, with a central outlay of 2 lakh crore rupees. I will speak about them shortly, while more details may be seen in the annexure. This year, I've made a provision of 1.48 lakh rupees, 1.48 lakh crore rupees for education, employment, and skilling. Budget priorities. The people have given a unique opportunity to our government to take the country on the path of strong development and an all-round prosperity. In the interim budget, we promise to present a detailed roadmap for our pursuit of Vikasit Bharat. In line with the strategy set out in the interim budget, this budget envisages sustained efforts on the following 9 priorities for generating ample opportunities for all. Number 1, productivity and resilience in agriculture. Number 2, employment and skilling. Number 3, inclusive human resource development and social justice. 4, manufacturing and services. 5, urban development. 6, energy security. 7, infrastructure. 8, innovation, research and development. And 9, next generation reforms. Subsequent budgets will build on these and add more priorities and actions. A more detailed formulation will be carried out as part of the economic policy framework, about which I will speak later in this speech. This budget details some of the specific actions to be initiated in the current year towards fulfillment of these priorities, with potential for transformative changes. The budget also covers some of the previously made announcements with intent to strengthen them and step up their implementation for expediting our journey towards the goal of Vikasit Bharat. Priority 1, productivity and resilience in agriculture. Transforming agricultural research. Our government will undertake a comprehensive review of the agricultural research setup to bring the focus on raising productivity and developing climate-resilient varieties. Funding will be provided in challenge mode, including to the private sector. Domain experts, both from the government and outside, will oversee the conduct of such research. Release of new varieties. New 109 high-yielding and climate-resilient varieties of 32 field and horticultural crops will be released for cultivation by farmers. Natural farming. In the next 2 years, 1 crore farmers across the country will be initiated into natural farming, supported by certification and branding. Implementation will be through scientific institutions and willing gram panchayats. 10,000 need-based bio-input resource centers will be established. Missions for pulses and oilseeds. For achieving self-sufficiency in pulses and oilseeds, we will strengthen their production, storage, and marketing. As announced in the interim budget, a strategy is being put in place to achieve Atmanirbharta for oilseeds such as mustard, groundnut, sesame,
soybean, and sunflower. Vegetable production and supply chains. Large-scale clusters for vegetable production will be developed closer to major consumption centers. We will promote farmer-producer organizations, cooperatives, and startups for vegetable supply chains, including for collection and storage and marketing. Digital public infrastructure for agriculture. Buoyed by the success of the pilot project, our government, in partnership with the states, will facilitate the implementation of the digital public infrastructure in agriculture for coverage of farmers and their lands in 3 years. During this year, digital crop survey for Kharif using the DPI will be taken up in 400 districts. The details of 6 crore farmers and their lands will be brought into the farmer and land registries. Further, the issuance of Jan Samarth based Kisan credit cards will be enabled in 5 states. Shrimp production and export. Financial support for setting up a network of nucleus breeding centers for shrimp brood stocks will be provided. Financing for shrimp farming, processing, and export will be facilitated through NABARD. National cooperation policy. Our government will bring out a national cooperation policy for systematic, orderly, and all-round development of the cooperative sector, fast-tracking growth of rural economy and generation of employment opportunities on a large scale will be the policy goal. This year, I have made a provision of 1.52 lakh crore rupees for agriculture and allied sectors. Priority 2, employment and skilling. Employment-linked incentive. Our government will implement following 3 schemes for employment-linked incentive as part of the Prime Minister's package. These will be based on enrollment in the EPFO and focus on recognition of first-time employees and support to employees and employers. Scheme A, first-timers. This scheme will provide 1 month wage to all persons newly entering the workforce in all formal sectors. Direct benefit transfer of 1 month's salary in 3 installments to first-time employees as registered in the EPFO will be up to 15,000 rupees. The eligibility limit will be a salary of 1 lakh per month. The scheme is expected to benefit 210 lakh youths. Scheme B, job creation in manufacturing. This scheme will incentivize additional employment in the manufacturing sector linked to the employment of first-time employees. An incentive will be provided at specified scale directly both to the employee and the employer with respect to the EPFO contribution in the first 4 years of employment. The scheme is expected to benefit 30 lakh youth entering employment and their employers. Scheme C, support to employers. This employer-focused scheme will cover additional employment in all sectors. All additional employment within a salary of 1 lakh rupee per month will be counted. The government will reimburse to employers up to 3,000 rupees per month for 2 years
towards the EPFO contribution for each additional employee. The scheme is expected to incentivize additional employment of 50 lakh persons. Participation of women in the workforce. We will facilitate higher participation of women in the workforce through setting up of working women hostels in collaboration with industry and establishing creches. In addition, the partnership will seek to organize women-specific skilling programs and promotion of market access for women SHG enterprises. Skilling program. I'm happy to announce a new centrally sponsored scheme as the fourth scheme under the Prime Minister's package for skilling in collaboration with state governments and industry. 20 lakh youth will be skilled over a 5-year period. $1,000 industrial training institutes will be upgraded in hub and spoke arrangements with outcome orientation. Course content and design will be aligned to the skill needs of industry, and new courses will be introduced for emerging needs. Skilling loans. The model skill loan scheme will be revised to facilitate loans up to 7.5 lakh rupees with a guarantee from a government-promoted fund. This measure is expected to help 25,000 students every year. Education loans. For helping our youth who have not been eligible for any benefit under government schemes and policies, I am happy to announce a financial support for loans up to 10 lakh rupees for higher education in domestic institutions. E-vouchers for this purpose. E-vouchers for this purpose will be given directly to 1 lakh students every year for annual interest subvention of 3% of the loan amount. Priority 3, inclusive human resource development and social justice, saturation approach. Our government is committed to all-round, all-pervasive and all-inclusive development of people, particularly farmers, youth, women, and the poor. For achieving social justice comprehensively, the saturation approach of covering all eligible people through various programs, including those for education and health, will be adopted to empower them by improving their capabilities. Implementation of schemes meant for supporting economic activities by craftsmen, artisans, self-help groups, scheduled caste, scheduled tribe, and women entrepreneurs and street vendors such as the PM Vishwakarma, PM Swanidhi, National Livelihood Missions, and Stand Up India will be stepped up. Purvodaya. The states in the eastern part of the country are rich in endowments and have strong cultural traditions. We will formulate a plan, Purvodaya, for the all-round development of the eastern region of the country, covering Bihar, Jharkhand, West Bengal, Odisha, and Andhra Pradesh. This will cover human resource development, infrastructure, and generation of economic opportunities to make the region an engine to attain Vikasit Bharat. On the Amritsar-Kolkata Industrial Corridor,
We will support development of an industrial node at Gaya. This corridor will catalyze industrial development of the eastern region. The industrial node at Gaya will also be a good model for developing our ancient centers of cultural importance into future centers of modern economy. This model shall showcase Vikas B, Virasat B in a growth trajectory. We will also support development of road connectivity projects, namely 1. Patna Purnia Expressway, 2. Buxar Bhagalpur Expressway, 3. Bodh Gaya, Rajgir, Vaishali and Darbhanga spurs, and 4. Additional 2-lane bridge over River Ganga at Buxar at a total cost of 26,000 crore rupees. Power projects, including setting up of a new 2,400 megawatt power plant at Pir Painti, will be taken up at a cost of 21,400 crore rupees. New airports, medical colleges, and sports infrastructure in Bihar will be constructed. An additional allocation to support capital investments will be provided. The requests of Bihar government for external assistance from multilateral development banks will be expedited. Andhra Pradesh Reorganization Act. Our government has made concerted efforts to fulfill the commitments in Andhra Pradesh Reorganization Act. Recognizing the state's need for the capital, recognizing the state's need for a capital, we will facilitate special financial support through multilateral development agencies. In the current financial year, 15,000 crore rupees will be arranged with additional amounts in future years. Our government is fully committed to financing and early completion of the Polavaram irrigation project, which is the lifeline for Andhra Pradesh and its farmers. This will facilitate our country's food security as well. Under the Andhra Pradesh Reorganization Act, for promoting industrial development, funds will be provided for essential infrastructure such as water, power, railways, and roads. In Kopparthi node on the Visakhapatnam-Chennai Industrial Corridor and Varavakal node on the Hyderabad-Bangalore Industrial Corridor. An additional allocation will be provided this year towards capital investment for economic growth. Grants for backward regions of Rayalaseema, Prakasham, North Coastal Andhra, as stated in the Act, will be provided. PM Awas Yojana. 3 crore additional houses under the PM Awas Yojana in rural and urban areas in the country have been announced, for which the necessary allocations are being made. Women-led development. For promoting women-led development, the budget carries an allocation of more than 3 lakh crore
for schemes benefiting women and girls. This signals our government's commitment for enhancing women's role in economic development. Pradhan Mantri Janjatiya Unnat Gram Abhiyan, for improving the socio-economic condition of tribal communities, we will launch the Pradhan Mantri Janjatiya Unnat Gram Abhiyan by adopting saturation coverage for tribal families in tribal majority villages and aspirational districts. This will cover 63,000 villages, benefiting 5 crore tribal people. Bank branches in Northeastern region. More than 100 branches of India Post Payment Bank will be set up in the Northeast region to expand the banking services. This year, I have made a provision of 2.66 lakh crore rupees for rural development, including rural infrastructure. Priority 4, manufacturing and services, support for promotion of MSMEs. This budget provides special attention to MSMEs and manufacturing, particularly labor-intensive manufacturing. We have formulated a package covering financing, regulatory changes, and technology support for MSMEs to help them grow and also compete globally, as mentioned in the interim budget. I am happy to announce the following specific measures. Credit guarantee scheme for MSMEs in the manufacturing sector. For facilitating term loans to MSMEs for purchase of machinery and equipment without collateral or third-party guarantee, a credit guarantee scheme will be introduced. The scheme will operate on pooling of credit risks of such MSMEs. A separately constituted self-financing guarantee fund will provide to each applicant guarantee cover up to 100 crore rupees, while the loan amount may be larger. The borrower will have to provide an upfront guarantee fee and an annual guarantee fee on the reducing loan balance. New assessment model for MSME credit. Public sector banks will build their own in-house capability to assess MSMEs for credit instead of relying on external assessment. They will also take a lead in developing or getting developed a new credit assessment model based on the scoring of digital footprints of the MSMEs in the economy. This is expected to be a significant improvement over the traditional assessment of credit eligibility based only on asset or turnover criteria. That will also cover MSMEs without a formal accounting system. Credit support to MSMEs during stress period. I'm happy to announce a new mechanism for facilitating continuation of bank credit to MSMEs during their stress period while being in special mention account, SMA stage, for reasons beyond their control. MSMEs need credit to continue their business and to avoid getting into the NPA stage. Credit availability will be supported through a guarantee from a government-promoted fund. Mudra loans. The limit of Mudra loans will be enhanced to 20 lakh from the current 10 lakh for those entrepreneurs who have availed and successfully repaid previous loans under the Tarun category. Enhanced scope for mandatory onboarding in trades. For facilitating MSMEs to unlock their working capital by converting their trade receivables into cash, I propose to reduce the turnover threshold of buyers for mandatory onboarding on the trades platform from rupees 500 crore
to 250 crore rupees. This measure will bring 22 more CPSCs and 7,000 more companies onto the platform. Medium enterprises will also be included in the scope of the suppliers. SIDBI branches in MSME clusters. SIDBI will open new branches to expand its reach to serve all major MSME clusters within 3 years and provide direct credit to them. With the opening of 24 such branches this year, the service coverage will expand to 168 out of 242 major clusters. MSME units for food irradiation, quality and safety testing. Financial support for setting up of 50 multi-product food irradiation units in the MSME sector will be provided. Setting up of 100 food quality and safety testing labs with NABL accreditation will be facilitated. E-commerce export hubs to enable MSMEs and traditional artisans to sell their products in international markets. E-commerce export hubs will be set up in public-private partnership mode. These hubs, under a seamless regulatory and logistic framework, will facilitate trade and export-related services under one roof. Measures for promotion of manufacturing and services. Internship in top companies. As the fifth scheme under Prime Minister's package, our government will launch a comprehensive scheme for providing internship opportunities in 500 top companies to 1 crore youth in 5 years. They will gain exposure for 12 months to real-life business environment, varied professions, and employment opportunities. An internship allowance of 5,000 per month, 5,000 rupees per month, along with a one-time assistance of 6,000 rupees will be provided. Companies will be expected to bear the training cost and 10% of their internship cost from their CSR funds. Industrial parks. Our government will facilitate development of investment-ready, plug-and-play industrial parks with complete infrastructure in or near 100 cities in partnership with the states and private sector by better using town planning schemes. 12 industrial parks under the National Industrial Corridor Development Program also will be sanctioned. Veggie paper, no. Please, pet here. Rental housing with dormitory type accommodation for industrial workers will be, just 1 minute. Rental housing, I repeat, rental housing with dormitory type accommodation for industrial workers will be facilitated in PPP mode with VGF support and commitment from anchor industries. Shipping industry, ownership, leasing and flagging reforms will be implemented to improve the share of Indian shipping industry and generate more employment. Critical mineral mission. We will set up a critical mineral mission for domestic production, recycling of critical minerals and overseas acquisition of critical mineral assets. Its mandate will include technology development, skilled workforce, extended producer responsibility,
extended producer responsibility framework and a suitable financing mechanism. Offshore mining of minerals. Our government will launch the auction of the first tranche of offshore blocks for mining, building on the exploration already carried out. Digital public infrastructure applications. Turning to the services sector, I propose development of DPI applications at population scale for productivity gains, business opportunities, and innovation by the private sector. These are planned in the areas of credit, e-commerce, education, health, law and justice, logistics, MSME service delivery, and urban governance. Integrated technology platform for IBC ecosystem. An integrated technology platform will be set up for improving the outcomes under the Insolvency Bankruptcy Code for achieving consistency, transparency, timely processing, and better oversight for all stakeholders. Voluntary closure of LLPs. The services of the Center for Processing Accelerated Corporate Exit, CPACE, will be extended for voluntary closure of LLPs to reduce the closure times. National Company Law Tribunals. The IBC has resolved more than 1,000 companies, resulting in direct recovery of 3.3 lakh crore to creditors. 3.3 lakh crore rupees to creditors. In addition, 28,000 cases involving over 10 lakh crore rupees have been disposed of even prior to admission. Appropriate changes to the IBC, reforms and strengthening of the tribunal and appellate tribunals will be initiated to speed up insolvency resolution. Additional tribunals will be established. Out of those, some will be notified to decide cases exclusively under the Companies Act. Debt recovery. Steps for reforming and strengthening debt recovery tribunals will be taken. Additional tribunals will be established to speed up recovery. Priority 5, urban development. Cities as growth hubs. Working with states, our government will facilitate development of cities as growth hubs. This will be achieved through economic and transit planning and orderly development of peri-urban areas utilizing town planning schemes. Creative redevelopment of cities. For creative brownfield redevelopment of existing cities with a transformative impact, our government will formulate a framework for enabling policies, market-based mechanisms, and regulation. Transit-oriented development. Transit-oriented development plans for 14 large cities with a population above 30 lakh will be formulated, along with an implementation and financing strategy. Urban housing. Under the PM Awas Yojana, Urban 2.0, housing needs of 1 crore urban poor and middle class families will be addressed with an investment of 10 lakh crore rupees. This will include the central assistance of 2.2 lakh crore rupees in the next 5 years. A provision of interest subsidy to facilitate loans at affordable rates is also envisaged. In addition, enabling policies and regulations for efficient and transparent rental housing markets with enhanced availability will also be put in place. Water supply and sanitation. In partnership with state governments and multilateral development banks, we will promote water supply, sewage treatments, and solid waste management projects and services for 100 large cities through bankable projects. These projects will also envisage use of treated water for irrigation
and filling up of tanks in nearby areas. Street markets. Building on the success of PM Swanidhi scheme in transforming the lives of street vendors, our government envisions a scheme to support each year over the next 5 years the development of 100 weekly hearts or street food hubs in select cities. Stamp duty. We will encourage states which continue to charge high stamp duty to moderate the rates for all and also consider further lowering duties for properties purchased by women. This reform will be made an essential component of urban development schemes. Priority 6, energy security, energy transition. In the interim budget, I had announced our strategy to sustain high and more resource-efficient economic growth, along with the energy security in terms of availability, accessibility, and affordability. We will bring out a policy document on appropriate energy transition pathways that balances the imperatives of employment, growth, and environmental sustainability. PM Surya Ghar Muft Bijli Yojana. PM Surya Ghar Muft Bijli Yojana. In line with the announcement in the interim budget, PM Surya Ghar Muft Bijli Yojana has been launched to install rooftop solar plants to enable 1 crore households obtain free electricity up to 300 units every month. The scheme has generated remarkable response with more than 1.28 crore registrations and 14 lakh applications, and we will further encourage it. Pumped storage policy. A policy for promoting pumped storage projects will be brought out for electricity storage and facilitating smooth integration of the growing share of renewable energy with its variable and intermittent nature in the overall energy mix. Research and development of small and modular nuclear reactors. Nuclear energy is expected to form a very significant part of the energy mix for Vikasit Bharat. Towards that pursuit, our government will partner with the private sector for 1. Setting up Bharat Small Reactors, 2. Research and development of Bharat Small Modular Reactor, and 3. Research and development of newer technologies for nuclear energy. The R&D funding announced in the interim budget will be made available for this sector also. Advanced ultra supercritical thermal power plants. The development of indigenous technology for advanced ultra supercritical thermal power plants with much higher efficiency has been completed. A joint venture between NTPC and BHEL will set up a full-scale 800 megawatt commercial plant using AUSC technology. The government will provide the required fiscal support. Moving forward, development of indigenous capacity for the production of high-grade steel and other advanced metallurgy materials for these plants will result in strong spin-off benefits for the economy. Roadmap for hard-to-abate industries. A roadmap for moving the hard-to-abate industries from energy efficiency targets to emission targets will be formulated. Appropriate regulations for transition of these industries from the current perform, achieve, and trade mode to Indian carbon market mode
will be put in place. Support to traditional micro and small industries. An investment-grade energy audit of traditional micro and small industries in 60 clusters, including brass and ceramic, will be facilitated. Financial support will be provided for shifting them to cleaner forms of energy and implementation of energy efficiency measures. The scheme will be replicated in another 100 clusters in the next phase. Priority 7, infrastructure investment by central government. Significant investment the central government has made over the years in building and improving infrastructure has had a strong multiplier effect on the economy. We will endeavor to maintain strong fiscal support for infrastructure over the next 5 years in conjunction with imperatives of other priorities and fiscal consolidation. This year, I have provided 11,11,111 crore rupees for capital expenditure. This would be 3.4% of our GDP. Infrastructure investment by state governments. We will encourage states to provide support of similar scale for infrastructure, subject to their development priorities. A provision of 1.5 lakh crore rupees for long-term interest-free loans have been made this year also to support the states in their resource allocation. Private investment in infrastructure. Investment in infrastructure by private sector will be promoted through viability gap funding and enabling policies and regulations. A market-based financing framework will be brought out. Pradhan Mantri Gram Sadak Yojana, Phase 4 of the PMGSY will be launched to provide all-weather connectivity to 25,000 rural habitations, which have become eligible in view of their population increase. Irrigation and flood mitigation. Bihar has frequently suffered from floods, many of them originating outside the country. Plans to build flood control structures in Nepal are yet to progress. Our government, through the Accelerated Irrigation Benefit Program and other sources, will provide financial support for projects with estimated cost of 11,500 crore rupees, such as the Kosi-Michi intra-state link and 20 other ongoing and new schemes, including barrages, river pollution abatement, and irrigation projects. In addition, survey and investigation of Kosi-related flood mitigation and irrigation projects will be undertaken. Assam grapples with floods every year by the Brahmaputra River and its tributaries originating outside India. We will provide assistance to Assam for flood management and related projects. Himachal Pradesh suffered extensive losses due to floods last year. Our government will provide assistance to the state for reconstruction and rehabilitation through multilateral development assistance. Uttarakhand too suffered losses due to cloudbursts and massive landslides. We will provide assistance to the state. Recently, Sikkim witnessed devastating flash floods and landslides that wreaked havoc
across the state, our government will provide assistance to the state. Tourism. Tourism has always been a part of our civilization. Our efforts in positioning India as a global tourist destination will also create jobs, stimulate investments, and unlock economic opportunities for other sectors. In addition to the measures outlined in the interim budget, I propose the following measures. Vishnupad Temple at Gaya and Mahabodhi Temple at Bodh Gaya in Bihar are of immense spiritual significance. Comprehensive development of Vishnupad Temple Corridor and Mahabodhi Temple Corridor will be supported, modeled on the successful Kashi Vishwanath Temple Corridor to transform them into world-class pilgrim and tourist destinations. Rajgir holds immense religious significance for Hindus, Buddhists and Jains. The 20th Tirthankara Muniswarata temple in the Jain temple complex is ancient. The Saptarishi or the 7 hot springs form a warm water Brahmkund that is sacred. A comprehensive development initiative for Rajgir will be undertaken. Our government will support the development of Nalanda as a tourist center, besides reviving Nalanda University to its glorious stature. Odisha's scenic beauty, temples, monuments, craftsmanship, wildlife sanctuaries, natural landscapes, and pristine beaches make it an ultimate tourism destination. Our government will provide assistance for their development to Odisha as well. Priority 8, innovation, research and development. We will operationalize the Anusandhan National Research Fund for basic research and prototype development. Further, we will set up a mechanism for spurring private sector-driven research and innovation at commercial scale with a financing pool of 1 lakh crore rupees in line with the announcement in the interim budget. Space economy. With our continued emphasis on expanding the space economy by 5 times in the next 10 years, a venture capital fund of 1,000 crore rupees will be set up. Priority 9, next generation reforms. Economic policy framework. We will formulate an economic policy framework to delineate the overarching approach to economic development and set the scope of the next generation of reforms for facilitating employment opportunities and sustaining high growth. Our government will initiate and incentivize reforms for 1. Improving productivity of factors of production, and 2. Facilitating markets and sectors to become more efficient. These reforms will cover all factors of production, namely land, labor, capital, and entrepreneurship, and technology as an enabler of improving total factor productivity and bridging inequality. Effective implementation of several of these reforms requires collaboration between the center and the states, and building consensus as development of the country lies in development of the states. For promoting competitive federalism and incentivizing states for faster implementation of reforms, I propose to earmark a significant part of the 50-year interest-free loan. Working with states, we will initiate the following reforms.
land-related reforms and actions, both in the rural and urban areas, will cover land administration, will cover 1. Land administration, planning and management, and 2. Urban planning usage and building bylaws. These will be incentivized for completion within the next 3 years through appropriate fiscal support. Rural land-related actions. Rural land-related actions will include 1. Assignment of unique land parcel identification number, UL PIN, or Bhu Aadhaar for all lands. 2. Digitization of cadastral maps. 3. Survey of subdivisions, survey of map subdivisions as per current ownership. 4. Establishment of land registry. And 5. Linking to the farmers registry. These actions will also facilitate credit flow and other agricultural services. Urban land-related actions. Land records in urban areas will be digitized with GIS mapping. An IT-based system for property record administration, updating, and tax administration will be established. These will also facilitate improving the financial position of urban local bodies. Labor-related reforms. Services to labor. Our government will facilitate the provision of a wide array of services to labor, including those for employment and skilling. A comprehensive integration of e-Shram portal with other portals will facilitate such one-stop solution. Open architecture databases for the rapidly changing labor market, skill requirements, and available job roles, and a mechanism to connect job aspirants with potential employers and skill providers will be covered in these services. Shram Suvidha and Samadhan portal. Shram Suvidha and Samadhan portal will be revamped to enhance ease of compliance for industry and trade. Capital and entrepreneurship related reforms, financial sector vision and strategy. For meeting financing needs of the economy, our government will bring out a financial sector vision and strategy document to prepare the sector in terms of size, capacity, and skills. This will set the agenda for the next 5 years and guide the work of the government, regulators, financial institutions, and market participants. Taxonomy for climate finance. We will develop taxonomy for climate finance for enhancing the availability of capital for climate adaptation and mitigation. This will support achievement of the country's climate commitments and green transition. Variable capital company structure. We will seek the required legislative approval for providing an efficient and flexible mode for financing leasing of aircrafts and ships and pooled funds of private equity through a variable company structure. Foreign direct investments and overseas investment. The rules and regulations for foreign direct investment and overseas investments will be simplified to 1. Facilitate foreign direct investments, 2. Nudge prioritization, and 3. Promote opportunities for using Indian rupee as a currency for overseas investment. NPS Vatsalya. NPS Vatsalya, a plan for contribution by parents and guardians for minors, will be started. On attaining the age of majority, the plan can be converted seamlessly into a normal NPS account. Use of technology. We have successfully used technology for improving productivity and bridging inequality in our economy during the past 10 years. Public investment in digital infrastructure and innovations by the private sector have helped in improving access of all citizens, particularly the common people,
to market resources, education, health and services. We will step up adoption of technology towards digitalization of the economy. Ease of doing business. For enhancing ease of doing business, we are already working on the Jan Vishwas Bill 2.0. Further, states will be incentivized for implementation of the business reforms, action plans, and digitalization. Data and statistics. For improving data governance, collection, processing and management of data and statistics, different sectoral databases, including those established under the Digital India Mission, will be utilized with active use of technology tools. New pension scheme. The committee to review the NPS has made considerable progress in its work. I'm happy that the staff side of the National Council of the Joint Consultative Machinery for Central Government Employees has taken a constructive approach. A solution will be evolved which addresses the relevant issues while maintaining fiscal prudence to protect the common citizens. Budget estimates for 24-25. For the year 24-25, total receipts other than borrowings and the total expenditure are estimated at 32.07 lakh crore rupees and 48.21 lakh crore rupees respectively. The net tax receipts are estimated at 25.83 lakh crore rupees. The fiscal deficit is estimated at 4.9% of the GDP. The gross and the net market borrowings through dated securities during 24-25 are estimated at 14.01 lakh crore rupees and 11.63 lakh crore rupees respectively. Both will be less than that in 23-24. The fiscal consolidation path announced by me in 2021 has served our economy very well, and we aim to reach the deficit below 4.5% next year. The government is committed to staying the course. From 2026-27 onwards, our endeavor will be to keep the fiscal deficit each year such that the central government's debt will be on a declining path as percentage of GDP. I will now move to Part B. Indirect taxes. Sir, I start with GST. It has decreased tax incidence on the common man, reduced compliance burden and logistics cost for trade and industry, and enhanced revenues of the central and the state governments. It is a success of vast proportions. To multiply the benefits of GST, we will strive to further simplify and rationalize the tax structure and endeavor to expand it to the remaining sectors. My proposals for customs duties intend to support domestic manufacturing, deepen local value addition, promote export competitiveness, and simplify taxation while keeping the interest of the general public and consumers surmount. In Budget 22-23, we reduced the number of customs duty rates. I propose to undertake a comprehensive review of the rate structure over the next 6 months to rationalize and simplify it for ease of trade, removal of duty inversion, and reduction of disputes. I shall now take up sector-specific customs duty proposals. Medicine and medical equipments. To provide relief to cancer patients, I propose to fully exempt 3 more medicines from customs duties. I also propose changes in the BCD
on X-ray tubes and flat panel detectors for use in medical X-ray machines under the phased manufacturing program so as to synchronize them with the domestic capacity addition. Mobile phone and related parts. With a threefold increase in domestic production and almost 100-fold jump in exports of mobile phones over the last 6 years, the Indian mobile industry has matured. In the interest of consumers, I now propose to reduce the BCD on mobile phone, mobile PCBA, and mobile charger to 15%. Critical minerals. Minerals such as lithium, copper, cobalt, and rare earth elements are critical for sectors like nuclear energy, renewable energy, space, defense, telecommunications, and high-tech electronics. I propose to fully exempt customs duties on 25 critical minerals and reduce BCD on 2 of them. This will provide a major fillip to the processing and refining of such minerals and help secure their availability for these strategic and important sectors. Solar energy. Energy transition is critical in the fight against climate change. To support energy transition, I propose to expand the list of exempted capital goods for use in the manufacture of solar cells and panels in the country. Further, in view of sufficient domestic manufacturing capacity of solar gas, glass, and tinned copper interconnect, I propose not to extend the exemption of custom duties provided to them. Marine products. India's seafood exports in the last financial year touched an all-time high of more than 60,000 crores of rupees. Frozen shrimp accounted for about 2/3 of these exports. To enhance their competitiveness, I propose to reduce BCD on certain broodstock, polychaete worms, shrimp, and fish feed to 5%. I also propose to exempt customs duty on various inputs for manufacture of shrimp and fish feed. Leather and textile. Similarly, to enhance the competitiveness of exports in the leather and textile sectors, I propose to reduce BCD on real down-filling material from duck or goose. I am also making additions to the list of exempted goods for manufacture of leather and textile garments, footwear, and other leather articles for export. To rectify inversion in duty, I propose to reduce BCD subject to conditions on methylene diphenyl diisocyanate, MDI, for manufacture of spandex yarn from 7.5 to 5%. Furthermore, the export duty structure on raw hides, skin, and leather is proposed to be simplified and rationalized. Precious metals. To enhance domestic value addition in gold and precious metal jewelry in the country, I propose to reduce customs duties on gold and silver to 6% and that of platinum to 6.4%. Other metals. Steel and copper are important raw materials. To reduce their cost of production, I propose to remove the BCD on ferronickel and blister copper. I am also continuing with nil BCD on ferrous scrap and nickel cathode and concessional BCD of 2.5% on copper scrap. Electronics. To increase value addition in the domestic electronics industry, I propose to remove the BCD subject to conditions on oxygen-free copper for manufacture of resistors. I also propose to exempt certain parts for manufacture of connectors. Chemicals and petrochemicals. To support existing and new capacities in the pipeline, I propose to increase the BCD on
ammonium nitrate from 7.5% to 10%. Plastics, PVC flex banners are non-biodegradable and hazardous for environment and health. To curb their imports, I propose to raise the BCD on them from 10 to 25%. Telecommunication equipment. To incentivize domestic manufacturing, I propose to increase the BCD from 10 to 15% on PCBA of specified telecom equipment. Trade facilitation. To promote domestic aviation and boat and ship MRO, I propose to extend the period for export of goods imported for repairs from 6 months to 1 year. I'll read that again. To promote domestic aviation and boat and ship maintenance, repair and operations, I propose to extend the period for export of goods imported for repairs from 6 months to 1 year. In the same vein, I propose to extend the time limit for re-import of goods for repairs under warranty from 3 to 5 years. I now move to direct taxes. We will continue our efforts to simplify taxes, improve taxpayer services, provide tax certainty, and reduce litigation while enhancing revenues for funding the development and welfare schemes of the government. It has been our endeavor to simplify taxation. We have taken a number of measures in the last few years, including introduction of simplified tax regimes without exemptions and deductions for corporate tax and for personal income tax. This has been appreciated by taxpayers. 58% of corporate tax came from the simplified tax regime in the financial year 22-23. Similarly, as per data available till now, for the last fiscal, more than 2/3 have availed the new personal income tax regime. Comprehensive review of the Income Tax Act. I am now announcing a comprehensive review of the Income Tax Act 1961. The purpose is to make the Act concise, lucid, easy to read and understand. This will reduce disputes and litigation, thereby providing tax certainty to the taxpayers. I will also bring down the demand embroiled in litigation. It is proposed to be completed in 6 months. A beginning is being made in the finance bill by simplifying the tax regime for charities, tedious rate structures, provisions of reassessment and such provisions, and capital gains taxation. Simplification for charities and tedious. Two tax exemption regimes. The two tax exemption regimes for charities are proposed to be merged into one. The 5% TDS rate on many payments is being merged into the 2% TDS rate, and the 20% TDS rate on repurchase of units by mutual funds or UTI is being withdrawn. TDS rate on e-commerce operators is proposed to be reduced from 1 to 0.1%. Moreover, credit of TCS is proposed to be given in the TDS to be deducted on salary. Further, I propose to decriminalize pay for payment of TDS up to the due date of filing statement for the same. I also plan to provide a standard operating procedure for TDS defaults and simplify and rationalize the compounding guidelines for such defaults. Simplification of reassessment. I propose to thoroughly simplify the provisions for reopening and reassessment. An assessment hereinafter can be reopened beyond 3 years from the end of the assessment year only if the escaped income is 50 lakh rupees or more,
up to a maximum period of 5 years from the end of the assessment year. Even in such cases, a time limit of 6 years before the year of the search, as against the existing time limit of 10 years, is being proposed. This will reduce tax uncertainty and disputes. Simplification and rationalization of capital gains. Capital gains taxation is also proposed to be hugely simplified. Short-term gains on certain financial assets shall henceforth attract a tax rate of 20%, while that on all other financial assets and all non-financial assets shall continue to attract the applicable tax rate. Long-term gains on all financial and non-financial assets, on the other hand, will attract a tax rate of 12.5%. For the benefit of the lower and the middle income classes, I propose to increase the limit of exemption of capital gains on certain financial assets to 1.25 lakh rupees per year. Listed financial assets held for more than a year will be classified as long-term, while unlisted financial assets and all non-financial assets will have to be held for at least 2 years to be classified as long-term. Unlisted bonds and debentures, debt mutual funds, and market-linked debentures, irrespective of holding period, however, will attract tax on capital gains at applicable rates. Taxpayer services. All the major taxpayer services under GST and most services under customs and income tax have been digitalized. All remaining services of customs and income tax, including rectification and order giving effect to appellate orders, shall be digitalized and made paperless over the next 2 years. Litigation and appeals. While our concerted efforts to reduce pendency of appeals at various appellate fora are beginning to show good results, it will continue to engage our highest attention. To dispose of the backlog of first appeals, I plan to deploy more officers to hear and decide such appeals, especially those with large tax effect. For resolution of certain income tax disputes pending in appeal, I am also proposing Vivad Se Vishwas Scheme 2024. Further, I propose to increase monetary limits for filing appeals related to direct taxes, excise, and service tax in the tax tribunals, high courts, and Supreme Court to 60 lakh rupees, 2 crore rupees, and 5 crore respectively. With a view to reduce litigation and provide certainty in international taxation, we will expand the scope of safe harbor rules and make them more attractive. We will also streamline the transfer pricing assessment procedure. Employment and investment. I have a few proposals to promote investment and foster employment. First of all, to bolster the Indian startup ecosystem, boost the entrepreneurial spirit, and to support innovation, I propose to abolish the so-called angel tax for all classes of investors. Second, there is tremendous potential for cruise tourism in India. To give a fillip to this employment-generating industry, I am proposing a simpler tax regime for foreign shipping companies operating domestic cruises in the country. Third, India is a world leader in the diamond cutting and polishing industry, which employs a large number of skilled workers. To further promote the development of this sector, we would provide for safe harbor rates for foreign mining companies selling raw diamonds in the country.
Fourth, to attract foreign capital for our development needs, I propose to reduce the corporate tax rate on foreign companies from 40 to 35%. Deepening the tax base. I have a couple of proposals for deepening the tax base. First, security transaction tax on futures and options of securities is proposed to be increased to 0.02% and 0.1% respectively. Second, for reasons of equity, I propose to tax income received on buyback of shares in the hands of recipients. Other proposals. To improve social security benefits, deduction of expenditure by employers towards NPS is proposed to be increased from 10 to 14% of the employee's salary. Similarly, deduction of this expenditure up to 14% of salary from the income of employees in private sector, public sector banks and undertakings opting for the new tax regime is proposed to be provided. Indian professionals working in multinationals get ESOPs and invest in social security schemes and other movable assets abroad. Non-reporting of such small foreign assets has penal consequences under the Black Money Act. Such non-reporting of movable assets up to 20 lakh rupees is proposed to be depenalized. Other major proposals in the finance bill relate to withdrawal of equalization levy of 2%, expansion of tax benefits to certain funds and entities in IFSCs, and immunity from penalty and prosecution to Benamidar on full and true disclosure so as to improve conviction under the Benami Transaction Prohibition Act 1988. Personal income tax. Coming to personal income tax rates, I have two announcements to make for those opting for the new tax regime. First, the standard deduction for salaried employees is proposed to be increased from 50,000 to 75,000 rupees. Similarly, deduction on family pension for pensioners is proposed to be enhanced from 15,000 to 25,000 rupees. This will provide relief to about 4 crore salaried individuals and pensioners. Second, in the new tax regime, the tax rate structure is proposed to be revised as follows. 0 to 3 lakh rupees, nil. 3 to 7 lakh rupees, 5%. 7 to 10 lakh rupees, 10%. 10 to 12 lakh rupees, 15%. 12 to 15 lakh rupees, 20%. And above 15 lakh rupees, 30%. As a result of these changes, a salaried employee in the new tax regime stands to save up to 17,500 rupees in income tax. Apart from these, I am also making some other changes as given in the annexure. As a result of these proposals, revenue of about 37,000 crore, that is 29,000 crore in direct taxes and 8,000 crore in indirect taxes will be foregone, while revenue of about 30,000 crore rupees will be additionally mobilized. Thus, the total revenue foregone is about 7,000 crores annually. Mr. Speaker, sir, with this, I commend the budget to this august House. Jai Hind. Item number 2. Item number 2.
Sir, with your permission, I rise to lay on the table the following statements under Section 3 of the Fiscal Responsibility and Budget Management, FRBM Act 2003, medium-term fiscal policy cum fiscal policy strategy statement, and macroeconomic framework statement. Item number 3. Sir, with your permission, I rise to move for leave to introduce the Finance Number 2 Bill 2024. प्रश्न ये कि विधेयक को पूरा स्थापित करने की अनुमति प्रदान की जाए। जो सदस्य इसके पक्ष में हाँ कहें, जो सदस्य विरोध में ना कहें। मेरे विचार में निर्णय हाँ वालों के पक्ष में अनुमति प्रदान की जाती है। माननीय मंत्री जी अब विधेयक पूरा स्थापित करें। Sir, I introduce the bill. Item number 4. The Union Territory of Jammu and Kashmir budget. Sir, I rise to present a statement, Hindi and English versions, of the estimated receipts and expenditure of the Union Territory of Jammu Kashmir for the year 24-25. सभा की कार्रवाई कल बुधवार दिनांक 24 जुलाई 2024 को प्राप्त 11 बजे तक के लिए स्थगित की जाती है। এটা ডিপ্ৰেশ্যনত যাবই নিশ্চয় আৰু ডিপ্ৰেশ্যনত মানুহ এটা যি কি এটা কৰি দিব পাৰে এইটো বস্তু মানে যদি পাৰে আৰু আইডেণ্টিফাই কৰিলে ভাল হয় কি হৈছে কি হোৱা নাই কাৰণ কোনোবাই যদি এইটো প্লানিং কৰি মানে প্ৰপাৰ্টিৰ কাৰণে প্লানিং কৰিছে কাৰণ ইয়াতে প্ৰপাৰ্টিৰ কথাও আহি পৰিছে এইটোৰ কাৰণে যদি কৰিছে এইটো মই বিচাৰোঁ ইনভেষ্টিগেশ্যন কৰক এইটোৱে আৰু যদি কোনো নিৰ্দোষী আছে তো নিৰ্দোষী থাকিলেতো কোনো এইটো দুখী হ'ব নোৱাৰে আৰু নিশ্চয় যদি দুখী হয় সেই দুখী হ'বই লাগে আৰু মই এইটোৱে বিচাৰোঁ তেখেতৰ কেইগৰাকী আছে পত্নী কেইগৰাকী আছে আমি গুৱাহাটীত আমি 3জনী আছোঁ আছে বিহাৰত এজনী আছে কিন্তু এইটো কিবা ডাইভাৰ্ছ কেছ হৈ গৈছে চাগে তেনেকৈ আৰু এইটো বহুত সৰুতে যিহেতু বিহাৰৰ সৰুতে কৰা হয়গৈ তো তেনেকৈ আৰু লাষ্ট কাৰ লগত তেওঁ আছিল কলিদাস আছে আৰু ইয়াতে তেওঁৰ লগতে আছিল শনিবাৰে নিশা চতুৰ্থ পত্নীৰ সৈতে বসবাস কৰা নুনমাটি বাসগৃহৰ পৰা ৰহস্যজনক অৱস্থাত উদ্ধাৰ হৈছিল কুমাৰ গৌৰৱৰ মৃতদেহ যাক লৈ বহু প্ৰশ্নৰ উদ্ৰেক ঘটিছে পৰিয়ালৰ মাজত একে সময়তে সংবাদ মাধ্যমক মন্তব্য দিয়াৰ পৰা আঁতৰি থাকিল ব্যৱসায়ী কুমাৰ গৌৰৱৰ চতুৰ্থ পত্নীয়ে কুমাৰ গৌৰৱ আছিল কুমাৰ ইঞ্জিনিয়াৰিঙৰ পাৱাৰ ডিলাৰ ট্ৰেক্টৰ অটো আৰু ফাইনেন্স কোম্পানীকে ধৰি 17টা কোম্পানীৰ স্বত্বাধিকাৰী এইগৰাকী ব্যৱসায়ীৰ ৰহস্যজনক মৃত্যুক সহজভাৱে লোৱা নাই কোনেও এই ক্ষেত্ৰত আৰক্ষীয়ে তদন্ত কোন দিশে নিয়ে সেয়া লক্ষণীয় হ'ব বীৰেন্দ্ৰ কুমাৰ ডেকাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট কুমাৰ ইঞ্জিনিয়াৰিঙৰ স্বত্বাধিকাৰী কুমাৰ গৌৰৱৰ ৰহস্যজনক মৃত্যু 17টা কোম্পানীৰ মালিক কুমাৰ গৌৰৱৰ চাঞ্চল্যকৰ মৃত্যু চতুৰ্থ পত্নীৰ মানসিক হেঁচাৰ বাবে মৃত্যুৰ অভিযোগ তৃতীয় পত্নীৰ ঘটনাক লৈ তদন্ত আৰম্ভ কৰিছে নুনমাটি আৰক্ষীয়ে কুমাৰ ইঞ্জিনিয়াৰিঙৰ স্বত্বাধিকাৰী কুমাৰ গৌৰৱৰ ৰহস্যজনক মৃত্যুৱে জোকাৰণি তুলিছে মহানগৰী গুৱাহাটীৰ প্ৰতিষ্ঠিত ব্যৱসায়িক প্ৰতিষ্ঠানৰ স্বত্বাধিকাৰীগৰাকীয়ে কি কাৰণত এনে এটা চৰম সিদ্ধান্ত ললে তাৰ উৱাদিহ পোৱা নাই কোনেও আৰক্ষীয়েও ঘটনাৰ তদন্ত আৰম্ভ কৰিছে যদিও কোনো এক সিদ্ধান্তত উপনীত হ'ব পৰা নাই কিন্তু ইয়াৰ মাজতে গৌৰৱৰ তৃতীয় পত্নীৰ বিস্ফোৰক অভিযোগ বৰ্তমানৰ পত্নীৰ মানসিক হেঁচাই মৃত্যুমুখলৈ ঠেলি দিলে কুমাৰ গৌৰৱক লগতে তৃতীয় পত্নীয়ে ক'লে যে ফোনত গৌৰৱৰ সৈতে হোৱা শেষ বাৰ্তালাপত বাৰে বাৰে কৈছিল এইজনীয়ে মোৰ মাথা খাই দিছে মানে প্ৰেছাৰাইজটো কৰা হৈছে কাৰণ মানুহ এটাৰ লগত যদি এনিটাইম বকি থকা হয় কাজিয়া কৰি থকা হয় মানুহ এটা ডিপ্ৰেশ্যনত যাবই নিশ্চয় আৰু ডিপ্ৰেশ্যনত মানুহ এটা যি কি এটা কৰি দিব পাৰে
এইটো বস্তু মানে যদি পাৰে আৰু আইডেণ্টিফাই কৰিলে ভাল হয় কি হৈছে কি হোৱা নাই কাৰণ কোনোবাই যদি এইটো প্লানিং কৰি মানে প্ৰপাৰ্টিৰ কাৰণে প্লানিং কৰিছে কাৰণ ইয়াতে প্ৰপাৰ্টিৰ কথাও আহি পৰিছে এইটোৰ কাৰণে যদি কৰিছে এইটো মই বিচাৰোঁ ইনভেষ্টিগেশ্যন কৰক এইটোৱে আৰু যদি কোনো নিৰ্দোষী আছে তো নিৰ্দোষী থাকিলেতো কোনো এইটো দুখী হ'ব নোৱাৰে আৰু নিশ্চয় যদি দুখী হয় সেই দুখী হ'বই লাগে আৰু মই এইটোৱে বিচাৰোঁ তেখেতৰ কেইগৰাকী আছে পত্নী কেইগৰাকী আছে আমি গুৱাহাটীত আমি 3জনী আছোঁ তিনিজনী আছে বিহাৰত এজনী আছে কিন্তু এইটো কিবা ডাইভাৰ্চ কেছ হৈ গৈছে চাগে তেনেকৈ আৰু সেইটো বহুত সৰুতে যিহেতু বিহাৰৰ সৰুতে কৰা হয়গৈ তো তেনেকৈ আৰু লাষ্ট কাৰ লগত তেওঁ আছিল কলিদাস আছে আৰু ইয়াতে তেওঁৰ লগতে আছিল শনিবাৰে নিশা চতুৰ্থ পত্নীৰ সৈতে বসবাস কৰা নুনমাটি বাসগৃহৰ ওচৰ চুবুৰীয়াসকলে লগাইছে Strong মানে might and steel জনক অৱস্থাত উদ্ধাৰ হৈছিল কুমাৰ গৌৰৱৰ মৃতদেহ যাক লৈ বহু প্ৰশ্নৰ উদ্ৰেক ঘটিছে পৰিয়ালৰ মাজত একে সময়তে সংবাদ মাধ্যমক মন্তব্য দিয়াৰ পৰা আঁতৰি থাকিল ব্যৱসায়ী কুমাৰ গৌৰৱৰ চতুৰ্থ পত্নীয়ে কুমাৰ গৌৰৱ আছিল কুমাৰ ইঞ্জিনিয়াৰিঙৰ পাৱাৰ ডিলাৰ ট্ৰেক্টৰ অটো আৰু ফাইনেন্স কোম্পানীকে ধৰি 17টা কোম্পানীৰ স্বত্বাধিকাৰী এইগৰাকী ব্যৱসায়ীৰ ৰহস্যজনক মৃত্যুক সহজভাৱে লোৱা নাই কোনেও এই ক্ষেত্ৰত আৰক্ষীয়ে তদন্ত কোন দিশে নিয়ে সেয়া লক্ষণীয় হ'ব বীৰেন্দ্ৰ কুমাৰ ডেকাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট মূল্যবৃদ্ধি নিয়ন্ত্ৰণৰ নাটক অভিনয় সামৰি ঘৰাঘৰি যায় অভিনেতা নাটকৰ দৰে কেতিয়াও যেন ৰাজ্যত নিয়ন্ত্ৰণ নহ'ব অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্যবৃদ্ধি হাজাৰ টকাৰ বজাৰ কৰিলেও কেতিয়াও নভৰিব মোনাখন খাদ্য সামগ্ৰীৰ দাম শুনিলে এতিয়া খং উঠে সৰ্বসাধাৰণ গ্ৰাহকৰ মূল্যবৃদ্ধিয়ে 12 মাহে দহে সৰ্বসাধাৰণ ৰাইজক এয়াই এতিয়া ৰাজ্যৰ বাস্তৱ ছবি মূল্যবৃদ্ধিয়ে কেঁকুৰা চেপা দিয়া জনতাৰ কাষত নাই চৰকাৰ নতুনকৈ আকৌ এবাৰ শুনক বিভাগীয় মন্ত্ৰীৰ সেই একেই অভয়বাণী আমাৰ জিলাসমূহত আলুই হওক বা পিঁয়াজেই হওক বা নিত্য সামগ্ৰী নিত্য ব্যৱহাৰ সামগ্ৰীসকল আমি ইতিমধ্যে মজুত আছে প্ৰচুৰ পৰিমাণে গতিকে মই ব্যৱসায়ীসকলক পুনৰবাৰ আহ্বান জনাইছোঁ যে তেওঁলোকে যাতে পাইকাৰী ব্যৱসায় বা খুচুৰা ব্যৱসায়ীসকলে যাতে এইটোৰ অজুহাতত যাতে দাম বৃদ্ধি নকৰে আৰু দাম বৃদ্ধি যদি কৰে তেতিয়া নিশ্চিত ওপৰত জিলা প্ৰশাসনে ব্যৱস্থা লোৱাৰ কাৰণে জিলা প্ৰশাসনক নিৰ্দেশ অৰ্পণ কৰা আছে বিভাগীয় মন্ত্ৰীয়ে নিৰ্দেশ দিয়ে জিলা আয়ুক্তই পালন কৰে কিন্তু নিৰ্দেশে মানি নচলে অসাধু ব্যৱসায়ী চক্ৰই যোগান মন্ত্ৰীটো দূৰৰ কথা মূল্যবৃদ্ধি নিয়ন্ত্ৰণৰ বাবে জিলাই জিলাই টাস্ক ফ'ৰ্চ গঠনৰ নিৰ্দেশ দিছিল মুখ্যমন্ত্ৰীয়ে কিন্তু আজিলৈকে ৰাজ্যৰ বজাৰত নপৰিল টাস্ক ফ'ৰ্চৰ প্ৰভাৱ বৰঞ্চ পূৰ্বতকৈ বৃদ্ধিহে পাইছে অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্য চাউল দাইল মিঠাতেল পাচলি কণী দাম বঢ়া নাই কোনবিধ সামগ্ৰীৰ নতুনকৈ দাম বাঢ়িবলৈ লৈছে আলুৰো দাম বহুত বেছি দাম এনেকুৱা চব্জি খাব নোৱাৰি না আমি আৰু বজাৰ কৰা অসুবিধা হৈ গৈছে আৰু এহেঁতো সঁচা কথাটো নকয় ৰাস্তাত আহোঁতে চেল টেক্সবালা পুলিচবালা সেইবিলাক ধৰি থাকে সেহেঁতো নকয় এইবিলাক যে দাম বাঢ়ি থাকে সেহেঁতৰ এইবিলাক কথা ঠিক আৰু এই ক্ষেত্ৰত মানে এটা কৃষি বিপণন বিভাগ আছে আমি চবেই জানো চৰকাৰ এটা কৃষি বিপণন বিভাগ আছে এই কৃষি বিভাগ সম্পূৰ্ণ ব্যৰ্থ সম্পূৰ্ণ মৌন যোগান বিভাগ সম্পূৰ্ণ মৌন এই ক্ষেত্ৰত মই চৰকাৰক অলপ দাবী কৰোঁ অলপ বজাৰত আপোনালোকে চকু কাণ দিয়ক অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্যবৃদ্ধিৰ বাবে সৰ্বসাধাৰণ গ্ৰাহকটো দূৰৰ কথা অতিষ্ঠ হৈছে প্ৰাক্তন মন্ত্ৰী এটুৱা মুণ্ডাও একেবাৰে নিম্ন মধ্যবিত্ত মানুহবিলাক আজি এই বজাৰৰ জুই চাই দামত একদম হাহাকাৰ হৈ গৈছে মানুহৰ বস্তুত হাত দিব নোৱাৰি হাত পুৰি গৈছে দিনক দিনে আকাশলংঘী মূল্যবৃদ্ধি হৈছে এয়া কিন্তু একদম অত্যন্ত দুৰ্ভাগ্যজনক আৰু দুখীয়া ৰাইজৰ কাৰণে ই এটা মাৰাত্মক চব্জিৰ দামবিলাক হৈছে এই আমাৰ বৰ্তমান চৰকাৰৰ অপৰাগতা আৰু তেওঁলোকৰ এইটো কোনো ৰকমৰ কণ্ট্ৰল নথকাৰ কাৰণে মূল্যবৃদ্ধিক লৈ চৰকাৰৰ মতি গতি দেখি ক্ৰোধান্বিত হৈ পৰিছে সৰ্বসাধাৰণ জনতা ব্যুৰ' ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট মূল্যবৃদ্ধি নিয়ন্ত্ৰণৰ নাটক অভিনয় সামৰি ঘৰাঘৰি যায় অভিনেতা
স্বাগতম জনাইছো বাজেট বিশেষ আৰু খন্তেক সময়ৰ পূৰ্বে কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰামনে অভিলেখ ৰচনা কৰি প্ৰথমবাৰৰ বাবে দেশত কোনো এক বিত্তমন্ত্ৰীয়ে সপ্তমবাৰৰ বাবে বাজেট দাখিল কৰিলে ইয়াৰ পূৰ্বে যি অভিলেখ আছিল এই অভিলেখ আছিল মুৰাজী দেশাই নামত তেওঁৰ 6বাৰ বাজেট দাখিল কৰিছিল তাৰ পূৰ্বে মনমোহন সিং যশৱন্ত সিনহা কে ধৰি কেইবাজনো বিত্তমন্ত্ৰীয়ে 5বাৰকৈ বাজেট দাখিল কৰিছিল 7বাৰকৈ অভিলেখ সংখ্যক বাজেট আৰু বাজেটৰ পৰা আশা আছিল আমি সাধাৰণতে বছৰত বাজেটখনৰ পৰা তিনিটা বস্তু বিচাৰো এটা হল আমি কি পালো ব্যক্তি হিচাপে মই বা আপুনি কি পাইছে দ্বিতীয় হল আমাৰ প্ৰয়োজনীয় বস্তুখিনি চৰকাৰৰ পৰা পাবলগীয়া ৰাজহুৱা খণ্ডৰ পৰা পাবলগীয়া সেইখিনি কি পাইছো তৃতীয় দেশে কি পাইছে এতিয়া আমি যদি চাওঁ যে আমি অসমে কি পাইছো তেনেহলে এই বাজেটখনত অসমত বান সমস্যাৰ কথা একমাত্ৰ উল্লেখ আছে কোনো ধৰণৰ ধনৰাশিৰ কথা কোৱা নাই কিন্তু বান সমস্যাৰ সমাধানৰ কাৰণে পইচা ব্যৱস্থা ল'ব বুলি কৈছে কিন্তু আমাৰ এই বাক্যটোতো দুটা কথা লুকাই আছে এটা হল নেশনেল ইস্যু বুলি যদিও নকয় নেশনেল প্ৰায়োৰিটি বুলি ক'ব বুলি ভাবা হৈছিল যে ৰাষ্ট্ৰীয় অগ্ৰাধিকাৰ ভিত্তিত সমাধান কৰিব পাৰে সেই কথাটো ইয়াত উল্লেখ হোৱা নাই গতিকে চাব লাগিব যে ইয়াৰ মূল বাজেটখনত ইয়াৰ বিতং বিস্তৃতি ব্যাখ্যা কেনেদৰে কৰা আছে দ্বিতীয় কথাটো হল যে উত্তৰ পূৰ্বাঞ্চলৰ বাবে উন্নয়নৰ বিশেষ আঁচনি কৰা হৈছে য'ত বিহাৰ উৰিষ্যা ইত্যাদিকো সামৰি লোৱা হৈছে পশ্চিমবংগ কিন্তু এই উন্নয়নৰ আঁচনিসমূহত অসম আৰু উত্তৰ পূৰ্বাঞ্চলৰ কি ক্ষতিয়ন আগৰে পৰা আমি দেখিছিলো যে ডনাৰ মন্ত্ৰণালয় গঠন কৰা হৈছিল আৰু ডনাৰ মন্ত্ৰালয় 10% মন্ত্ৰালয় আছিল বহু দিনৰ পিছত আচলতে পূৰ্বৰ মনমোহন সিঙৰ চৰকাৰ দিনতে ইয়াক অতি দুৰ্বল নিখকটীয়া ৰাজ্যিক মন্ত্ৰী দিয়া এটা বিভাগলৈ পৰিণত কৰা হৈছিল এইবাৰ প্ৰথমবাৰৰ বাবে জ্যোতিৰাদিত্য সিন্ধিয়াৰ যোগেদি এজন পূৰ্ণাংগ কেবিনেট মন্ত্ৰী পাইছিল গতিকে আশা কৰা হৈছিল যে ডনাৰৰ বিশেষ উল্লেখ হ'ব ডনাৰ ফাণ্ডিং পেটাৰ্নৰ 10% ফাণ্ডিঙৰ যি ব্যৱস্থা আছিল সেয়া আজি বাজেটত উল্লেখিত হোৱা নাই গতিকে বাজেটত 10% নাপায় হয়তো এটা তাৰ কম শতাংশ পাব ইয়াৰ আগতে 4-5%, 3.5% ধন পাইছিলে আৰু এটা বাজেটত আটাইতকৈ চমৎকাৰী কথাটো হ'ল যে দেশত আজিৰ পৰা প্ৰায় 25-30 বছৰ আগৰ পৰা অৰ্থনৈতিক সমীক্ষকসকলে দুটা কথা আহ্বান জনাই আছিল যে ফিস্কেল ডেফিচিট বাজেট ঘাটিৰ ইয়াৰ ব্যৱধান 5% তললৈ আনিব লাগে বহু সময় দি 6% আশে-পাশে অৰ্থাৎ 5.5% ওপৰত অৱস্থান কৰি আছিল ই দেশৰ অৰ্থনীতিৰ বাবে অত্যন্ত বেয়া এটা ইংগিত বহন কৰি আছিল প্ৰথমবাৰৰ বাবে বহু বছৰৰ পিছত এইবাৰ ফিস্কেল ডেফিচিট 4.9% লৈ হ্ৰাস পাইছে ইয়াৰ আগতে যি ইন্টাৰিম বাজেট দিয়া হৈছিল অৰ্থাৎ যোৱা নিৰ্বাচনৰ আগে অভ্যন্তৰীণ বাজেট দিয়াৰ সময়ছোৱাত ইয়াক 5.1 বুলি এটা প্ৰক্ষেপ কৰা হৈছিল কিন্তু এইবাৰ 4.9 প্ৰক্ষেপ কৰা আছে হয়তো হ'ব পাৰে যে যোৱা বছৰটো জিএসটি কালেকচন ভাল হৈছে যোৱা বছৰটো ডাইৰেক্ট ট্যাক্সেছৰ কালেকচন আমি যিবোৰ ইনকাম ট্যাক্স দিও সেইবোৰ যথেষ্ট বৃদ্ধি পাইছে যোৱা বছৰটো 2 লাখ কোটি টকাকৈ ৰিজাৰ্ভ বেংকৰ পৰা চৰকাৰে ডিভিডেণ্ড পাইছে চৰকাৰী খণ্ডৰ পিএছও বোৰে এটা বৃহৎ ৰাশি তেওঁলোকে দিব পাৰিছে চৰকাৰৰ যথেষ্ট আয় হৈছে চৰকাৰৰ মালিকাধীন কোম্পানীসমূহৰ পৰা গতিকে সকলো ফালৰ পৰা চৰকাৰ টকা বাঢ়িছে গতিকে ইয়াৰ ফিস্কেল ডেফিচিট হ্ৰাস কৰাৰ এটা সুবিধা এটা পাইছে কিন্তু যি বিনিয়োজন ডিসইনভেষ্টমেন্টৰ কাৰণে সেইখিনি বিশেষ লক্ষ্যত উপনীত নোহোৱাকেও যে কমাব পাৰিছে সেইটো গুৰুত্বপূৰ্ণ কথা নতুন ঘৰ বনাব নিযুক্তিৰ ক্ষেত্ৰত বিশেষ গুৰুত্বপূৰ্ণ কথা কোৱা হৈছে 4.5 কোটি নিযুক্তি প্ৰায় ইয়াৰ বাবে বিশেষ ব্যৱস্থা গ্ৰহণ কৰিব আনকি নিযুক্তি আগ্ৰহ কৰাৰ কাৰণে প্ৰভিডেণ্ট ফাণ্ডৰ ধন ইত্যাদিৰ ক্ষেত্ৰত ৰেহাই দিব প্ৰথম মাহৰ দৰমহাৰ প্ৰভিডেণ্ট ফাণ্ড চৰকাৰে দিব 24 মাহ পৰ্যন্ত চৰকাৰে বিভিন্ন সুবিধাৰ কথা প্ৰভিডেণ্ট ফাণ্ডৰ ক্ষেত্ৰত ঘোষণা কৰিছে আৰু এই সকলো কথা গ্ৰাম উন্নয়নৰ মুদ্ৰা ঋণ বিহাৰ আৰু অন্ধ্ৰপ্ৰদেশ দুই চৰকাৰৰ হাতত এতিয়া মানে চৰকাৰ নামৰ ৰথখনৰ যদি দুটা চকা বুলি কয় তেনেহলে এটা চকা বিহাৰ এটা চকা অন্ধ্ৰপ্ৰদেশ চন্দ্ৰবাবু নাইডু আৰু নীতিশ কুমাৰ দুইখন ৰাজ্যৰ বাবে অন্ধ্ৰপ্ৰদেশৰ কাৰণে 15,000 কোটি টকাৰ বিশেষ পেকেজ ৰয়েল সীমাকে ধৰি পিছপৰা অঞ্চলৰ কাৰণে বিশেষ পেকেজ কোষ্টেল এলেকাৰ বাবে বিশেষ পেকেজ একেবাৰে দক্ষিণাত্যৰ এটা বিশেষ এক্সপ্ৰেছ হাইৱে কেপিটেল প্ৰজেক্ট ৰাজধানী অমৰাৱতী ৰাজধানী প্ৰকল্পৰ বাবে বিশেষ পেকেজ ঘোষণা কৰা হৈছে ঠিক তেনেদৰে বিহাৰতো বিশেষ ৰেলৱে কৰিডৰ এক্সপ্ৰেছ কৰিডৰ বুদ্ধগয়াৰ পৰা আৰম্ভ কৰি পাটনালৈকে বিস্তীৰ্ণ এলেকাত যথেষ্ট পেকেজৰ ঘোষণা কৰা হৈছে উত্তৰ পূৰ্বাঞ্চলৰ অসমৰ বাহিৰে বিশেষ উল্লেখ এতিয়ালৈকে শুনিবলৈ পোৱা নাই আমি চাম কি হ'ব মোৰ সৈতে বিশ্লেষণ কৰিবলৈ আছে ডক্টৰ অমল কুমাৰ বৰপূজাৰী ডাঙৰীয়া দীঘলীয়া দিন ধৰি কেইবাটাও দশক ধৰি অসমৰ ভাৰতৰ সৰ্বভাৰতীয় অৰ্থনৈতিক পৰিস্থিতি বিশ্লেষণ কৰি আছে বৰপূজাৰী ডাঙৰীয়া স্বাগতম জনাইছো মোৰ সৈতে অনুপম ঠাকুৰীয়া ডাঙৰীয়া সংযুক্ত হৈছে অধ্যাপক উত্তৰ গুৱাহাটী কলেজ অৰ্থনীতি বিভাগৰ মুৰব্বী অধ্যাপক আপোনাক স্বাগতম জনাইছো আৰু আমি আলোচনা কৰিম আমাৰ সৈতে অন্যান্য বিশেষজ্ঞসকল থাকিব আমাৰ চৰ্চা অব্যাহত থাকিব ডক্টৰ বৰপূজাৰী ডাঙৰীয়া চমুকে বাজেট কি ক'ব একে আখাৰে ক'বলৈ গ'লে এখন প্ৰগতিশীল বাজেট ইয়াত আনন্দ পাব লগাও বৰ বিশেষ একো নাই কিন্তু 1991 চনৰ পৰা যদি আপুনি লক্ষ্য কৰে তেতিয়াহ'লে আমি দেখিবলৈ পাম 2000
1991 হয় 91 চনৰ পৰা যে আমি নৰসিংহ ৰাও গভৰ্ণমেণ্টৰ দিনৰ পৰা যিটো আমি বিকাশৰ কাৰণে আৰু পৰিৱৰ্তনৰ কাৰণে প্ৰচেষ্টা চলাইছিলোঁ তাৰে বকচাত উঠি আমি এতিয়া লাহে লাহে 2030 চনত 29-30ত এখন প্ৰগতিশীল দেশৰ পৰা ডেভেলপ কাণ্ট্ৰিলৈ ষ্টেপ দিবৰ কাৰণে আমি যিটো ফ্ৰেমৱৰ্ক তৈয়াৰ কৰিব লাগে সেই ফ্ৰেমৱৰ্কৰে এইটো এটা প্ৰচেষ্টা বুলি মই ক'ব বিচাৰিছোঁ ঠাকুৰে ডাঙৰে হয় বাজেটৰ একচুৱেলি এইখিনি যিটো এতিয়া আমি আলোচনাত বহিছোঁ এই বাজেটৰ আচলতে পূৰা এনালাইচিছ বা গোটেই নিউমাৰিকেলছবিলাক এতিয়ালৈকে আহি পোৱা নাই আমাৰ সেইটো সেইকাৰণে আমাৰ আমি এইটো একেবাৰে প্ৰাৰম্ভিক পৰ্যায়ৰ আমি আলোচনা বুলি ক'ব পাৰোঁ আচলতে এতিয়া মোৰ ব্যক্তিগত অনুভৱ যে বহুত আগৰ পৰা এটা কথা কৈ থকা হৈছিলে এইবাৰ বাজেটৰ দাখিল কৰাৰ বহুত আগৰ পৰা এটা আলোচনা কৰি থকা হৈছিলে যে MSME ক্ষেত্ৰত চৰকাৰে যথেষ্ট গুৰুত্ব দিব লাগে কাৰণ এইটো হৈছে এটা লেবাৰ ইণ্টেনচিভ ছেক্টৰ আৰু এইটো এমপ্লয়মেণ্ট জেনেৰেশ্যনৰ কাৰণে এটা মূল বিষয় গতিকে সেই ক্ষেত্ৰত মই ব্যক্তিগতভাৱে হেপী যে MSMEৰ ক্ষেত্ৰত চৰকাৰে যথেষ্ট গুৰুত্ব দিছে এইটো এমপ্লয়মেণ্ট জেনেৰেশ্যনৰ ক্ষেত্ৰত চৰকাৰে গুৰুত্ব দিছে মেনুফেকচাৰিঙৰ ক্ষেত্ৰত গুৰুত্বৰ কথাটো বহুবাৰ কৈ থকা হৈছিলে বিভিন্ন কমিটিত এইবোৰ কথা আলোচনা কৰা হৈছিলে এতিয়া কিন্তু মেনুফেকচাৰিঙৰ ক্ষেত্ৰত কেনেকুৱা ধৰণৰ কি আহিছে মই ঠিক গম নাপালোঁ ডিটেইল একো পোৱা নাই বা মই তেনেকৈ দেখা পোৱা নাই কিন্তু মেনুফেকচাৰিঙৰ যিটো আমাৰ অৱস্থা সেই মেনুফেকচাৰিঙৰ অৱস্থাটো আমাৰ ভাৰতবৰ্ষৰ ক্ষেত্ৰত আমাৰ পৃথিৱীৰ বেলেগ দেশৰ কথা বাদেই দিছোঁ আমি দক্ষিণ পূব এছিয়াৰ আমাৰ যিখিনি দেশ যেনে ইণ্ডোনেছিয়া ভিয়েটনাম এইবোৰতকৈও আমাৰ বহুত তলত আছে গতিকে মেনুফেকচাৰিং ছেক্টৰ ক্ষেত্ৰত আমাৰ যথেষ্ট গুৰুত্ব দিবলগীয়া দৰকাৰ আছে যদিহে আমি আমাৰ নিয়োগ ক্ষেত্ৰত আমাৰ সম্ভাৱনা বৃদ্ধি কৰিব বিচাৰোঁ আৰু এটা আমাৰ উল্লেখ কৰিছে ইতিমধ্যে যে আমাৰ ফিস্কেল ডেফিচিটৰ যিটো টাৰ্গেট 4.9% হ্ৰাস কৰিব বিচৰা হৈছে আমাৰ এইটো FRBM এক্টৰ আণ্ডাৰত যিটো 3% কৰিব বিচৰা হৈছিলে তালৈ এতিয়াও যথেষ্ট বহু বাকী কিন্তু মই ভাবোঁ যদি এতিয়া আমাৰ হয়তো কালি আমাৰ যিটো প্ৰি বাজেট ছাৰ্ভে দেখুৱাইছে তাত আপোনাৰ 7% প্ৰজেক্ট কৰা হৈছে 6 to 7% প্ৰজেক্ট গ্ৰ'থ যদি নমিনেল GDP যদি আমাৰ 11%লৈকে নিব পৰা যায় তেতিয়া হয়তো 3-4 বছৰৰ ভিতৰত আমাৰ হয়তো এইটো ফিস্কেল FRBM এক্টৰ আণ্ডাৰত আমাৰ হয়তো আমি হয়তো 3% নহ'লেও আমি হয়তো যথেষ্টখিনি আমি ক'ব ইনকাম টেক্স আয়কৰ চাওক আয়কৰৰ যি পৰিৱৰ্তন সাধন কৰিছে তাৰ পৰা সৰ্বসাধাৰণ ৰাইজৰ কোনো উপকাৰ হৈছে বুলি মই নাভাবোঁ প্ৰথম কথা দ্বিতীয় কথা তলৰ স্লেবটো 1 বা 3 লাখ এইটো ঠিকে আছে নতুন টেক্স ৰিজিমত নতুন যি আয়কৰ ব্যৱস্থা তাত কিছু পৰিৱৰ্তন দেখুওৱা হোৱা নাই আৰু আম আদমি বুলি ক'লে যিটো কথা বুজে সৰ্বসাধাৰণ ৰাইজৰ কিবা বিশেষ বেনিফিট হৈছে বুলি মই ভাবিব পৰা নাই কাৰণ চাওক 1 টকাৰ পৰা 3 লাখলৈকে 0 3 পৰা 7লৈকে 5% 7 পৰা 10লৈকে 10% এই যিটো ষ্টেটিষ্টিকেল এনালাইচিছ তেখেতসকলে কৰিছে ইয়াৰ পৰা ব্যক্তিগতভাৱেতো কাৰো বেনিফিট হোৱা নাই আৰু সমজুৱাভাৱেও মই ভাবিছোঁ যে আমাৰ যিখিনি মধ্যবিত্ত শ্ৰেণীৰ লোক আছে তেওঁলোকৰ হাতত যে টকা আহি জমা হ'ব বা কিবা এটা বেনিফিট হ'ব মই সেইটো ভবা নাই আৰু কৃষি খণ্ড কেইবাটা চমক লগা কথা এইকাৰণেই কোৱা হৈছে যে বাজেটখন মই চালোঁ যিখিনি মই শুনিলোঁ বা পঢ়িলোঁ বা দেখিলোঁ তাত এটা কথা কিন্তু আপুনি নিৰ্ঘাত ক'ব লাগিব যে সকলো খণ্ড কেৱল কৃষিয়ে নহয় ডিফেন্স কৃষি বা MSME ক্ষেত্ৰত যিমানখিনি গুৰুত্ব দিছে এডুকেশ্যনত দিছে সকলোতে আবণ্টনটো অলপ মই ভাবোঁ ডিচিপ্লিন মেনাৰত দিয়া হৈছে আৰু ইয়াৰ দ্বাৰা যিখিনি আমাৰ গোটেই ভাৰতবৰ্ষত যিমান ৰাজ্য আছে সকলোৱে সমদৃষ্টিকোণেৰে চাইছে আপুনি যিটো কথা ক'লে অসমৰ কাৰণে যিটো ফ্লাড নিয়ন্ত্ৰণৰ কাৰণে বা বানপানী নিয়ন্ত্ৰণৰ কাৰণে ধন আবণ্টন কৰিছে তাৰ কোনো ফিগাৰ দিয়া হোৱা নাই অৰ্থাৎ মানে আনলিমিটেডো নহয় লিমিটেডো নহয় আৰু এটা কথা মই মন কৰিলোঁ আপুনি চাব যে এই বাজেটখনত এটা কথা দিব লাগিছিলে বা প্ৰচেষ্টা কৰা উচিত আছিল সকলো অসমৰ মানুহে হয়তো এইটো স্বীকাৰ কৰিব বা উত্তৰ পূৰ্বাঞ্চল স্বীকাৰ কৰিব যে ইণ্ডাষ্ট্ৰিয়েল পলিচি এটা নতুনকৈ ডিক্লেয়াৰ কৰিলে 10,000 কোটি টকা দিছে খুব ভাল কথা সিদিনা ডিক্লেয়াৰ কৰিলে কিন্তু মাজত এটা বছৰ গেপ এটা হৈ গ'ল সেই গেপ পিৰিয়ডত যিবোৰ মানুহে শ কোটি টকা ঋণ লৈ পেলাই ইণ্ডাষ্ট্ৰি কৰিলে তেওঁলোকৰ কি অৱস্থা হ'ব সেই কথাষাৰ তাত কোনো গুৰুত্ব দিয়া নাই আৰু কোনো ধৰণৰ প্ৰক্ষেপ কৰা নাই সেইটো প্ৰচেষ্টা চাবলগীয়া বিত্তমন্ত্ৰী অসম সম্পৰ্কে অসমৰ বান সমস্যা সম্পৰ্কে এটা বাক্য ক'লে কি ক'লে আমি এবাৰ শুনাইছোঁ অসমৰ বান সমস্যা Assam grapples with floods every year by the Brahmaputra River and its tributaries originating outside India. We will provide assistance to Assam for flood management
and related projects. আৰু ইনকাম টেক্স আয়কৰ সম্পৰ্কত কি ক'লে এইটো এবাৰ বক্তব্য শুনাইছো In the new tax regime, the tax rate structure is proposed to be revised as follows: 0 to 3 lakh rupees, nil; 3 to 7 lakh rupees, 5%; 7 to 10 lakh rupees, 10%; 10 to 12 lakh rupees, 15%; 12 to 15 lakh rupees, 20%; and above 15 lakh rupees, 30%. As a result of these changes, a salaried employee in the new tax regime stands to save up to 17,500 rupees in income tax. बिहार, झारखंड, वेस्ट बंगाल, उड़ीसा, आंध्र प्रदेश और साथ साथ में नॉर्थ ईस्ट के लिए जो भी आज बजट में अनाउंसमेंट हुआ है, मुझे लगता है कि ये ईस्टर्न इंडिया एक इकोनॉमिक हब के रूप में उभर के आएगा और बहुत बड़ा इंफ्रास्ट्रक्चर का काम अभी बिहार से लेकर के झारखंड, आंध्र प्रदेश और वेस्ट बंगाल, नॉर्थ ईस्ट का होने वाला है। और विशेष रूप से जो स्किलिंग के लिए और एम्प्लॉयमेंट जनरेशन के लिए जो अनाउंसमेंट हुआ है वो ऐतिहासिक है और जितने कार्यक्रम चलाने वाले हैं और युवाओं के लिए रोजगार इससे उत्पन्न होने वाला है, ये देश का आत्मनिर्भरता के लिए बहुत बड़ा योगदान होने वाले हैं। साथ साथ में महिलाओं को अलग से जो स्कीम सपोर्ट देने का जो प्रावधान रखा है ये बहुत ही सराहनीय है। और नॉर्थ ईस्ट में बैंकिंग को लेकर के, नॉर्थ ईस्ट में बैंकिंग का खास करके पहाड़ों में दूर दराज इलाकों में बैंकिंग सर्विसेज का थोड़ा सा कमी जो थे वो भी इस बजट में वित्त मंत्री जी ने जो अनाउंसमेंट किया है उससे नॉर्थ ईस्ट का फाइनेंशियल इंक्लूजन में बहुत जोरदार से मेन स्ट्रीमिंग होने वाले हैं। इसके अलावा 3 करोड़ आवास योजना गरीबों के लिए शहरों में और ग्रामीण इलाकों में घर बनाने वाला है, वो भी ऐतिहासिक है। और फिर मुझे लगता है कि प्रधानमंत्री जी का जो सपना है कि 2047 तक भारत को विकसित राष्ट्र बनाना है, इसका बहुत बड़ा शुरुआत आज के इस बजट में झलकता है। लेकिन सर ऑपोजिशन ये कह रहा है कि आपने अपने एली पार्टी को खुश करने के लिए क्या है? ऑपोजिशन ने अगर ऑपोजिशन पार्टी ने क्रिटिसाइज किया मतलब ये बहुत अच्छा बजट है, इसलिए वो निराश हो गए हैं क्योंकि अच्छा बजट है, देश के लिए अच्छा बजट आया है, इसी से ऑपोजिशन पार्टी चिंता में है। बजट में आप बताइए एक सेक्टर बताइए जिसको आपने नज़रअंदाज किया, कहीं ऐसा नज़र नहीं आता है। हर एक सेक्टर के लिए इस बजट में प्रावधान रखा है। खास करके ये ग्रोथ ओरिएंटेड बजट है, सब लोगों के लिए एक ड्रीम बजट है। आप टैक्स देखिए ना, कितना छूट मिडिल क्लास के लिए, सैलरीड क्लास के लिए, पेंशनर्स के लिए जो छूट दिया है और कैंसर पेशेंट के लिए जो छूट दिया गया है दवाइयों के लिए, ऐसा बजट आज तक आपने कभी देखा नहीं होगा। सबसे ज्यादा बात बिहार और ये आंध्र प्रदेश को लेकर हो रही है। बिहार में भी राबड़ी देवी जी ने बोला कि झुंझुना थमा दिया है, वहाँ पर स्थिति इतनी खराब है, मर्डर हो रहा है, ये हो रहा है। आप लोग बिहार में जो नेपाल से फ्लड आते हैं उसको सिर्फ बिहार का प्रॉब्लम मत देखिए। बिहार में नेपाल से जो फ्लड्स आते हैं बरसात के समय में तबाही मचते हैं, ये देश का समस्या है। इसको सिर्फ बिहार का समस्या क्यों बोलते हैं विपक्ष के लोग? ये बिहार क्या भारत का हिस्सा नहीं है? बिहार का समस्या, बिहार का फ्लड का समस्या सालों से चलते आ रहे हैं। इसको इतना बड़ा कदम इस बार मोदी जी ने उठाया है तो सबको इसको सराहना करना चाहिए, इसको वेलकम करना चाहिए। अगर विपक्ष हमारे आंध्र प्रदेश को अगर अच्छा पैकेज मिल रहा है तो फिर विपक्ष को इसमें सर दर्द क्यों हो रहा है? इतना अच्छा बजट बार बार देखने को नहीं मिलता है, इसलिए मैं आदरणीय प्रधानमंत्री जी को अभिनंदन करता हूं और वित्त मंत्री जी को धन्यवाद करता हूं। किरण रिजिजू डांगरिया आसिल आमार साংবাদিক তাত মুখতে সংযুক্ত হৈ থকা নাই, তেনেহলে মই এই প্ৰশ্নটো ৰিজিজু ডাঙৰীয়া সুধিবলৈ ভাল পালোহেঁতেন যে বিহাৰৰ সমস্যা বানপানীৰ দেশ का प्रॉब्लम,
কাৰণ বিহাৰৰ বানপানী নেপালৰ পৰা আহে আৰু দেশ কা প্ৰব্লেম কিন্তু এই ৰিজিজু ডাঙৰীয়াই এই কথাটো তাতে এষাৰি ক'ব পৰা হ'লে আমি অন্ততঃ উত্তৰ পূৰ্বাঞ্চলৰ মানুহ হিচাপে গৌৰৱত বুকুখন ফুলি উঠিল হ'লে যে অসমৰ বানপানী দেশ কা প্ৰব্লেম কাৰণ আমাৰো চাইনা আৰু টিবেট চাইনিজ কণ্ট্ৰল ট্ৰেভেল চাইনা নিয়ন্ত্ৰণাধীন টিবেটৰ পৰা আহে গতিকে আমাৰ ইয়াতো এই বাক্যটো ক'ব পাৰিলে ভূটানৰ পৰা আহে ক'ব পাৰিলে ভাল লাগিল হ'লে যিয়ে নহওক পলিটিচিয়ান তেওঁলোকে নিজৰ ইচ্ছা আৰু তেওঁলোকৰ চইচ বেছড বক্তব্য দিয়াৰ বাবে বিখ্যাত কিৰেণ ৰিজিজু ডাঙৰীয়া অন্ততঃ উত্তৰ পূৰ্বাঞ্চলৰ ব্যক্তি হিচাপে ইয়াৰ ব্যতিক্ৰম নহ'ব বুলি ভাবিছিলোঁ কিন্তু বিহাৰ দেশ কা প্ৰব্লেম কোৱাৰ বাবে আৰু উত্তৰ পূৰ্বাঞ্চলৰ বিষয়ে নোকোৱাটোৱে কথাটো এটা সূচাইছে যে দেশৰ প্ৰায়ৰিটি ক'ত আৰু দেশৰ পলিটিক্সত ৰাজনীতিত দিল্লীত পাৱাৰ প্লে গেম যদি খেলিব নোৱাৰে তেনেকুৱা সংখ্যাৰ MP নাথাকিলে আচলতে কাম নাই আমাৰ MPৰ সংখ্যা কম গতিকে আমি পাৰা নাই আৰু সেইকাৰণে তেওঁ বিহাৰৰ বানপানী ক'লে অসম উত্তৰ পূৰ্বাঞ্চল ক'ব পাৰিলে হ'লে তেওঁৰ নিজৰ ৰাজ্য অৰুণাচলৰ ৰাজধানী চহৰ ইটানগৰকে ধৰি বিভিন্ন স্থানত যি বানপানী হৈছে খহনীয়া হৈছে পাহাৰৰ দলে নমাই নিছে এটা বাক্য নাই এইটো এটা দুৰ্ভাগ্যজনক কথা মোৰ সৈতে ৰাজীৱ বৰুৱা ডাঙৰীয়া সংযুক্ত হৈছে ডাইৰেক্টৰ সংকল্প আৰু মোৰ সৈতে সংযুক্ত হৈছে সুভাষ জাত্ৰ ডাঙৰীয়া ভাৰতীয় জনতা পাৰ্টিৰ মুখপাত্ৰ আমি আলোচনা কৰিছোঁ বাজেট ৰাজীৱ বৰুৱা ডাঙৰীয়া সামগ্ৰিকভাৱে বাজেটখন মধ্যবিত্তৰ বাবে বিশেষ একো নাই ঘৰৰ কথা কোৱা হৈছে নিম্নবিত্তৰ বাবে মুদ্ৰা ঋণ 20 লাখলৈ বৃদ্ধি বিহাৰৰ পথ যোগাযোগৰ বাবে 26,000 কোটি টকা অন্ধ্ৰ প্ৰদেশৰ ৰাজধানীৰ বাবে 15,000 কোটি টকা অসমত মাত্ৰ 1000 নতুন বেংকৰ শাখা স্থাপন IIT 1000খন উন্নীতকৰণ কৰিব হায়দৰাবাদ বেংগলুৰু কৰিডৰ হ'ব তাৰ বাবে ফাণ্ড ক্ৰীড়া আন্তঃগাঁথনিৰ বাবে বিহাৰলৈ পুঁজি অন্ধ্ৰ প্ৰদেশ কেপিটেল প্ৰকল্পৰ পুঁজি দক্ষতা বিকাশৰ বাবে ঋণ এইটো এটা অৱশ্যে এডুকেশ্যন ঋণৰ ক্ষেত্ৰত সুবিধা হ'ব যুৱক যুৱতীৰ বাবে 2 লাখ কোটি টকাৰ মুঠতে বাজেট বিহাৰত বিমানবন্দৰ মেডিকেল কলেজ চাকৰি দিয়াৰ প্ৰাথমিকতা লৈছে এনেকৈ বিভিন্ন আঁচনি ইয়াত যথেষ্ট শুনিবলৈ ভাল লগা আঁচনি আছে উত্তৰ পূৰ্বাঞ্চল বুলি অসমৰ উল্লেখ আছে অসমৰ বানপানীৰ কাৰণে দিব কিন্তু কিৰেণ ৰিজিজু ডাঙৰীয়া যেনেকৈ দেশ কা প্ৰব্লেম বুলি ক'লে দেশ কা প্ৰব্লেমটো ক'ব নোৱাৰিলে দুৰ্ভাগ্যজনকভাৱে আৰু কোনো এমাউণ্ট ইত্যাদিৰো কথা নাই ডনাৰ কোনো উল্লেখ নাই উত্তৰ পূৰ্বাঞ্চলৰ ছিকিমৰ বানপানীৰ উল্লেখ আছে ছিকিমৰ এবাৰ বিধ্বংসী বানপানী সেইটো বিষয়ে উল্লেখ আছে ৰাজীৱ বৰুৱা ডাঙৰীয়া চাওক আজি যিখন বাজেট আহিলে সেই বাজেটখন যদি এটা অৰ্থত ক'বলৈ হয় যে প্ৰতি বছৰে বাজেট অহাৰ পিছত যদি বাজেটখনৰ পৰ্যালোচনাৰ আগতে আমি সেন্সেক্স যেটো মাৰ্কেট বুলি কয় মাৰ্কেটৰ পৰা আমি গম পাওঁ যে বাজেটখন কিমান এটা ভ্যালুয়েবল বাজেট আৰু এইবাৰ আটাইতকৈ ডাঙৰ কথা যে এতিয়ালৈকে যিমান বাজেট আহিছে বিজেপি প্ৰত্যেকখন বাজেটৰ সেন্সেক্সৰ মানে অংকটো উছাল দেখা পোৱা যায় কিন্তু আজি বাজেটখনত কি হৈছে যে সেন্সেক্স মানে এতিয়া সেন্সেক্স নিফটি মানে নিফটি আৰু হেৰি দুইটা সেন্সেক্স এটা সেন্সেক্স 1000 পইণ্টছ তললৈ নামি গৈছে আৰু নিফটি মানে 300 তললৈ নামি গৈছে এতিয়া ব্যৱসায়িক লাইনত যিখন যদি চাই মানে দেশৰ কাৰণে যদি বাজেটখন চাই এই বাজেটখন কিন্তু আজি বাজেটখনক দেশৰ কাৰণে লগা নাই তিনিখন ৰাজ্যৰ মাজত কেন্দ্ৰীভূত হৈ থকা লিখিয়া লাগিলে যে তিনিখন ৰাজ্যৰ ভিতৰত উৰিষ্যা আৰু বিহাৰ আৰু অন্ধ্ৰ প্ৰদেশৰ মাজত বাজেটখন কনসলিডেট হৈ আছে আৰু এই বাজেটখনে কি হৈছে সবতকৈ দুখৰ কথা চক বিহাৰক 11,500 কোটি টকাৰ কাৰণে ডাইৰেক্ট ফ্লাডৰ কাৰণে দি দিছে যে বিহাৰতকৈ ডাঙৰ সমস্যা হৈছে অসমৰ সমস্যা আৰু এই অসমৰ সমস্যাটো কিমান দিনীয়া সমস্যা এই সমস্যাটোৰ কথা কিন্তু ইয়াত কৈছে ফ্লাডৰ কাৰণে আমি কি দিম পইচা কিমান দিম কোন কিমান পেকেজ দিম তাত উল্লেখ নাই যেনেকৈ বিহাৰ আৰু হিমাচল প্ৰদেশ অসম আৰু হিমাচল প্ৰদেশৰ কথা কৈছে কিন্তু বিহাৰত ডাইৰেক্ট পেকেজ ঘোষণা কৰিছে 11,500 কৰোৰ আৰু অসমে কিন্তু ইয়াৰ কাৰণে কোনো পইচা এটা অসমত নাই ফ্লাডৰ কাৰণে দিম বুলি ক'লে তাৰপিছত চাওক অসমৰ নৰ্থ ইষ্টৰ কাৰণে 8খন ৰাজ্যৰ কাৰণে মাত্ৰ 26,000 কৰোৰ এটা প্ৰজেক্ট দিছে 26,000 কৰোৰ এটা প্ৰজেক্ট জাস্ট 26,000 কোটি টকা এটা প্ৰজেক্ট দিছে গতিকে আজি বাজেটখনত যদি চাই যে নৰ্থ ইষ্টত কি হৈছে নৰ্থ ইষ্টত যিমান গুৰুত্ব হ'ব লাগিছিল বুলি কয় নৰ্থ ইষ্টৰ দিশত কিন্তু গুৰুত্ব দেখা পোৱা নগলে বিহাৰতো 26,000 কোটি টকা আমাৰ 8খনতো 26,000 কোটি আমাৰ 8খনত 26,000 কোটি টকা আৰু চক একে সময়তে অন্ধ্ৰ প্ৰদেশত আজি বিহাৰত 26,000 কোটি টকা নহয় বিহাৰত চাৰিটাকে এক্সপ্ৰেছ হাইৱে দিছে ৰুট নেটৱৰ্কৰ কাৰণে 26,000 কোটি টকা ৰুট নেটৱৰ্ক আৰু তাৰ পিছত তাৰ টুইজিম সেক্টৰ ৰাজগিৰি নালন্দা বোধগয়া এই যিটা টুইজিম সেক্টৰ এই গুটেইখিনিত আপুনি যদি মিলাই তে মোৰ দেন কমসে কম 20,000 কৰোৰ তাৰ ইনভেষ্টমেন্ট আছে মই যেটো চালো 38,000 কোটি টকা মান হৈ যাব পাৰে বিহাৰত আজি নেশনেল টিভি যেতিয়া যিখিনি ডিসকাস চলি আছে আপোনালোকৰ চলি আছে ইয়াত আপোনালোকে এটা কথা সবেই কৈছে যে তিনিখন ৰাজ্যত চক আজি যদি নৰ্থ ইষ্টৰ এমপি খিনি যদি কনসলিডেট হৈ থাকিলেহেঁতেন একেলগে থাকিলেহেঁতেন আজি এই বাজেটখনৰ পৰা নৰ্থ ইষ্টৰ একো হোৱা নাই ক'ব পাৰে কোনোবাই যে
সিল্কৰ কাৰণে সিল্কৰ ক্ষেত্ৰত অলপ প্ৰমোশন দিছে কিন্তু ইমান কোন সিল্কৰ হেতু পাৰ্চেন্টেজ বুলি ক'লে হেতু 0.05% বুলি আপুনি ধৰি লওক সিল্কৰনো আমাক নিদি দিব আৰু 2 নম্বৰ ভাৰতত আমাৰ যেটো ৰেচন আছে সোণালী কোটা হেতুটো আমাৰ ইউনিক পাট আৰু মুগা একদম নেগলিজিবল পইণ্টছত দিছে গতিকে বাজেটখন চক মই বাজেটখনৰ কথা কৈছো সেন্সেক্সে দেখুৱাই দিয়ে আমাৰ যিখন বজাৰ শেয়াৰ মাৰ্কেটখনে বাজেটখনৰ হেৰিটো দেখুৱাই দিয়ে আৰু বাজেটখনত আপুনি যদি গোটেই কথাখিনি চাই বাৰে প্ৰতি অন্ধ্ৰপ্ৰদেশ বিহাৰ আৰু উৰিষ্যাৰ কথাহে তাত মেনশ্যন হৈ আছে যদি ৰিপিটেডলি তাত কিমান বাৰ যদি ব্যৱহাৰ কৰিছে মোৰ দেন 50 টাইমছ ৱৰ্ড ব্যৱহাৰ হৈছে বিহাৰক লৈ ৱৰ্ড ব্যৱহাৰ হৈছে কেইবাবাৰ হৈছে আমি আলোচনা কৰি থাকিম এটা সৌ বিৰতি লৈছো বিৰতিৰ পিছত উভতি আহিম চৰ্চা অব্যাহত থাকিব যেন ৰাজ্যত নিয়ন্ত্ৰণ নহব অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্য বৃদ্ধি হাজাৰ টকাৰ বজাৰ কৰিলেও কেতিয়াও নভৰিব মোনাখন খাদ্য সামগ্ৰীৰ দাম শুনিলে এতিয়া খং উঠে সৰ্বসাধাৰণ গ্ৰাহকৰ মূল্য বৃদ্ধিয়ে 12 মাহে দহে সৰ্বসাধাৰণ ৰাইজক এয়াই এতিয়া ৰাজ্যৰ বাস্তৱ ছবি মূল্য বৃদ্ধিয়ে কেকুৰা চেপা দিয়া জনতাৰ কাষত নাই চৰকাৰ নতুনকৈ আকৌ এবাৰ শুনক বিভাগীয় মন্ত্ৰীৰ সেই একেই অভয়বাণী আমাৰ জিলাসমূহত আলুই হওক বা পিঁয়াজেই হওক বা নিত্য সামগ্ৰী নিত্য ব্যৱহাৰ সামগ্ৰীসকল আমি ইতিমধ্যে মজুত আছে প্ৰচুৰ পৰিমাণ গতিকে মই ব্যৱসায়ীসকলক পুনৰবাৰ আহ্বান জনাইছোঁ যে তেওঁলোকে যাতে পাইকাৰী ব্যৱসায় বা খুচুৰা ব্যৱসায়ীসকলে যাতে এইটো অজুহাতত যাতে দাম বৃদ্ধি নকৰে আৰু দাম বৃদ্ধি যদি কৰে তেতিয়া নিশ্চিত ওপৰত জিলা প্ৰশাসনে ব্যৱস্থা লোৱাৰ কাৰণে জিলা প্ৰশাসনক নিৰ্দেশ অৰ্পণ কৰা আছে বিভাগীয় মন্ত্ৰীয়ে নিৰ্দেশ দিয়ে জিলা আয়ুক্তই পালন কৰে কিন্তু নিৰ্দেশে মানি নচলে অসাধু ব্যৱসায়ী চক্ৰই যোগান মন্ত্ৰীটো দূৰৰ কথা মূল্য বৃদ্ধি নিয়ন্ত্ৰণৰ বাবে জিলাই জিলাই টাস্ক ফ'ৰ্চ গঠনৰ নিৰ্দেশ দিছিল মুখ্যমন্ত্ৰীয়ে কিন্তু আজিলৈকে ৰাজ্যৰ বজাৰত নপৰিল টাস্ক ফ'ৰ্চৰ প্ৰভাৱ বৰঞ্চ পূৰ্বতকৈ বৃদ্ধিহে পাইছে অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্য চাউল দাইল মিঠাতেল পাচলি কণী দাম বঢ়া নাই কোনবিধ সামগ্ৰীৰ নতুনকৈ দাম বাঢ়িবলৈ লৈছে আলুৰো দাম বহুত বেছি দাম এনেকুৱা চব্জি খাব নোৱাৰি না আমি আৰু বজাৰ কৰাৰ অসুবিধা হৈ গৈছে আৰু এহেঁতো সঁচা কথাটো নকয় ৰাস্তাত আহোঁতে চেল টেক্সবালা পুলিচবালা সেইবিলাক ধৰি থাকে সেহেঁতো নকয় এইবিলাক যে দাম বাঢ়ি থাকে সেহেঁতৰ এইবিলাক কথা ঠিক আৰু এই ক্ষেত্ৰত মানে এটা কৃষি বিপণন বিভাগ আছে আমি চবেই জানো চৰকাৰ এটা কৃষি বিপণন বিভাগ আছে সেই কৃষি বিভাগ সম্পূৰ্ণ ব্যৰ্থ সম্পূৰ্ণ মৌন যোগান বিভাগ সম্পূৰ্ণ মৌন এই ক্ষেত্ৰত মই চৰকাৰক অলপ দাবী কৰোঁ অলপ বজাৰত আপোনালোকে চকু কাণ দিয়ক অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্য বৃদ্ধিৰ বাবে সৰ্বসাধাৰণ গ্ৰাহকটো দূৰৰ কথা অতিষ্ঠ হৈছে প্ৰাক্তন মন্ত্ৰী এটুৱা মুণ্ডাও একেবাৰে নিম্ন মধ্যবিত্ত মানুহবিলাক আজি এই বজাৰৰ জুই চাই দামত একদম হাহাকাৰ হৈ গৈছে মানুহৰ বস্তুত হাত দিব নোৱাৰি হাত পুৰি গৈছে দিনক দিনে আকাশলংঘী মূল্যবৃদ্ধি হৈছে এয়া কিন্তু একদম অত্যন্ত দুৰ্ভাগ্যজনক আৰু দুখীয়া ৰাইজৰ কাৰণে ই এটা মাৰাত্মক চব্জিৰ দামবিলাক হৈছে এই আমাৰ বৰ্তমান চৰকাৰৰ অপৰাগতা আৰু তেওঁলোকৰ এইটো কোনো ৰকমৰ কণ্ট্ৰল নথকাৰ কাৰণে মূল্য বৃদ্ধিক লৈ চৰকাৰৰ মতি গতি দেখি ক্ৰোধান্বিত হৈ পৰিছে সৰ্বসাধাৰণ জনতা ব্যুৰ' ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট এৰাধৰা বুজা পৰা নীতিৰে চলিব লাগিব বিৰোধী বিভাজিত হলেই লাভ হ'ব বিজেপিৰ অখিল ভূপেনৰ যুঁজৰ মাজত মধ্যস্থতাকাৰীৰ ৰূপত লুৰিণজ্যোতি গগৈ এই সময়ছোৱাত আমাৰ বিৰোধী দলৰ প্ৰতিটো ৰাজনৈতিক দলৰ সন্মানীয় সভাপতি বা নেতাসকলে সকলোৱে সংযমেৰে ধৈৰ্য সহকাৰে বিজেপিক পৰাভূত কৰাৰ ৰণকৌশলটো তৈয়াৰ কৰিবৰ কাৰণে সকলোকে আহ্বান জনাইছোঁ প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা আৰু ৰাইজৰ দলৰ সভাপতি অখিল গগৈৰ মাজত চলি থকা বাদ বিবাদক লৈ সকিয়নি বিৰোধী ঐক্যৰ সাধাৰণ সম্পাদক লুৰিণজ্যোতি গগৈৰ গতিকে মানুহৰ মাজত অহা এই আত্মবিশ্বাস আশাবাদী ৰাজনৈতিক পৰিৱেশ ভংগ হ'বলৈ নিদিব এইটো বিৰোধী ঐক্য মঞ্চৰ সাধাৰণ সম্পাদক হিচাপে মই সকলোকে আহ্বান জনাইছোঁ 5 সমষ্টিত স্বাগতম জনাইছোঁ বাজেট বিশেষ আৰু আমি চৰ্চা কৰি আছোঁ নিৰ্মলা সীতাৰমণ ডাঙৰীয়ানীয়ে দিয়া বাজেট উত্তৰ পূৰ্বাঞ্চলে কি গুৰুত্ব পালে মোৰ সৈতে সুভাষযুত ডাঙৰীয়া আছে ভাৰতীয় জনতা পাৰ্টিৰ মুখপাত্ৰ সুভাষযুত নমস্কাৰ সকলোকে আজি যিখন বাজেট ইতিমধ্যে নিৰ্মলা সীতাৰমণ ডাঙৰীয়ানীয়ে উত্থাপন কৰিছে আমি বাজেটখনক আমি আদৰণি জনাইছোঁ আৰু ভাৰতবৰ্ষৰ জনসাধাৰণে বিচৰাৰ ধৰণেই আজি বাজেটখন আমাৰ বিত্তমন্ত্ৰী ডাঙৰীয়ানী দাঙি ধৰিছে যিখিনি নিৰ্বাচনৰ সময়ত আমাৰ প্ৰতিশ্ৰুতি আছিল
সেই প্ৰতিশ্ৰুতিসমূহ অনুসৰিয়ে ইতিমধ্যে বাজেটখনত আমাৰ গোটেই কথা বতৰাবিলাক ৰিফ্লেক্ট হৈছে বিশেষকৈ এমপ্লয়মেণ্ট জেনেৰেশ্যনৰ পৰা আৰম্ভ কৰি কৃষি বিকাশ ৰুৰেল ডেভেলপমেণ্ট অন্যান্য যিখিনি আমাৰ ইনফ্ৰাষ্ট্ৰাকচাৰ ক্ষেত্ৰত যিখিনি আমাৰ প্ৰতিশ্ৰুতি আছিল এই গোটেইখিনি ইয়াতে ৰিফ্লেক্ট হৈছে আৰু মই মাননীয় বিত্তমন্ত্ৰী ডাঙৰীয়ানীক ধন্যবাদ জনাইছোঁ যে বিশেষকৈ উত্তৰ পূৰ্বাঞ্চলৰ কাৰণে যিটো আমাৰ জেনেৰেলি বাজেট থাকে সেই বাজেটটো অলপ হ'লেও তেখেতসকলে ইনক্ৰিজ কৰিছে বিশেষকৈ প্ৰাইম মিনিষ্টাৰ ডেভেলপমেণ্ট ইনিচিয়েটিভ ফৰ নৰ্থ ইষ্ট ৰিজিয়ন PM যিটো ডেভেলপমেণ্ট যিটো স্কিম তাতে তেখেতসকলে 2200 কোটি টকা ধাৰ্য কৰিছে তাৰপিছতে নৰ্থ ইষ্ট স্পেচিয়েল ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্ট স্কিম তাৰ কাৰণে 2491 কোটি টকা আৰু অন্যান্য যিখিনি আমাৰ আছে বিশেষকৈ ৰিফাণ্ড অফ চেণ্ট্ৰেল এণ্ড ইণ্টিগ্ৰেটেড GST টু ইণ্ডাষ্ট্ৰিয়েল ইউনিটছ ইন নৰ্থ ইষ্টাৰ্ণ ৰিজিয়ন এণ্ড হিমালয়ান ষ্টেট তাৰ কাৰণে 1382 কোটি গতিকে এনেকুৱা ধৰণৰ ইনিচিয়েটিভবিলাকৰ উপৰিও বিশেষকৈ অসমৰ বানপানীটোক আজি এড্ৰেছ কৰিছে যে অসমৰ যিটো বানপানী এই বানপানীটোৰ নিয়ন্ত্ৰণৰ কাৰণে ইতিমধ্যে কেন্দ্ৰীয় চৰকাৰে আমাৰ যথেষ্টখিনি ফেচিলিটেট কৰিছে বিশেষকৈ 5000 কোটি টকাৰ এটা আমাৰ স্পেচিয়েলি 5000 কোটি টকা এটা মানে ফাণ্ড চেণ্ট্ৰেল গভৰ্ণমেণ্টে আমাক এভেইলেবল কৰি দিছে বিশেষকৈ ৱৰ্ল্ড বেংক আৰু ADBৰ পৰা যিটো একচুৱেলি লোনটোৰ 10% অসমে পৰিশোধ কৰিব লাগে 90% কেন্দ্ৰীয় চৰকাৰে পৰিশোধ কৰে আৰু ৰাজ্যখনৰ যিখিনি বান মানে যিটো আমাৰ ফ্লাড মেনেজমেণ্ট যিটো ছিষ্টেম এই ছিষ্টেমটোৰ কথাটো আজি তেখেতে তাতে উল্লেখ কৰিছে তাৰোপৰি অন্যান্য যিবিলাক মই চাইছোঁ গোটেই বাজেটখনত আমাৰ যিখিনি আমাৰ ফ্লেগশ্বিপ স্কিম আছে বিশেষকৈ প্ৰধানমন্ত্ৰী গ্ৰাম চড়ক যোজনা তাত ইতিমধ্যে 19000 কোটি টকা দিছে গতিকে এইবিলাক স্কিমত যিটো ধন বাঢ়িছে এইবিলাক আমিও পাম অসমেও পাব উত্তৰ পূৰ্বাঞ্চলেও পাব বা আজি মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ অন্যান্য যিখিনি স্কিম আছে স্বচ্ছ ভাৰত মিছন বা জল জীৱন মিছন কে ধৰি যিবিলাক আঁচনি আছে এই আঁচনিবিলাকৰ যোগেদি বিশেষকৈ অসম উত্তৰ পূৰ্বাঞ্চল বিশেষভাৱে উপকৃত হ'ব বিশেষকৈ ট্ৰাইবেল ডেভেলপমেণ্টৰ কাৰণে যিটো ফাণ্ড এনাউন্স হৈছে বিশেষকৈ 65000 আমাৰ যি জনজাতীয় গাঁও উন্নয়নৰ কাৰণে যিটো ঘোষণা হৈছে এইটো ঘোষণাৰ যোগেদি বিশেষকৈ আমাৰ ইয়াতে 6 শিডিউল 3খন আমাৰ হেৰি আছে অট'নমাছ কাউন্সিল আছে BTR কাৰ্বি আংলং নৰ্থ কাছাৰ এণ্ড হিলছ আমাৰ যি 3খন 6 শিডিউল তাৰপৰি অন্যান্য আমাৰ জনজাতীয় কেইবাখনো আমাৰ ইয়াতে হেৰি আছে আমি আটাইবিলাকত আমি ভাবোঁ যে আমি এইখিনি ক্ষেত্ৰত বেনিফিটেড হ'ম আৰু উত্তৰ পূৰ্বাঞ্চলৰ বিশেষকৈ আটাইবিলাক ৰাজ্য যিহেতু নেকি জনজাতীয় বসতি প্ৰধান ৰাজ্য গতিকে ইয়াৰ যোগেদিও আমি যথেষ্ট বেনিফিটেড হ'ম আৰু বিশেষকৈ কৃষি উৎপাদনৰ ক্ষেত্ৰত যিটো গুৰুত্ব দিয়া হৈছে কৃষি উৎপাদন বৃদ্ধিৰ কাৰণে বা আমাৰ আজি মৎস্য উৎপাদন বা লাইভ ষ্টকৰ কাৰণে যিটো ইয়াত বাজেটত যিটো ৰিফ্লেকশ্যন দেখিছোঁ আমাৰ বিশেষকৈ অৰ্থনৈতিক যথেষ্ট আগুৱাই লৈ যাব হয় আৰু এটা কথা মই এইখিনিতে উল্লেখ কৰিব বিচাৰিছোঁ আমাৰ কেন্দ্ৰীয় চৰকাৰে বিশেষকৈ মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ নেতৃত্বত বিগত 10টা বছৰত যিটো মিছন লৈ আজি ভাৰতীয় জনতা পাৰ্টীৰ আমাৰ NDA চৰকাৰ আগবাঢ়ি গৈছিল এই মিছনটো কাৰ্যকৰী কৰাৰ কাৰণে বিশেষকৈ এতিয়া আপুনি চাব যে নিবনুৱা সমস্যা সমাধানৰ কথাটো ইয়াত বিশেষভাৱে উল্লেখ আছে এড্ৰেছ কৰিছে স্কিল গেপ যিটো যোৱাকালি যেতিয়া আমাৰ ইকনমিক ছাৰ্ভে আহিছিল ইকনমিক ছাৰ্ভেটোৰ কথাটো আহিছে যে স্কিল গেপ মানে ষ্টাডি আৰু আমাৰ যিটো শিক্ষা এই শিক্ষাৰ লগত বিশেষকৈ স্কিল ডেভেলপমেণ্টৰ বিষয়টো আজি ইয়াতে লিংক কৰাৰ কাৰণে যিটো গুৰুত্ব দিয়া হৈছে ইয়াৰ যোগেদি সমগ্ৰ দেশখনৰ এটা পজিটিভ ইম্পেক্ট নিশ্চিতভাৱে আহিব আৰু যিটো সেন্সেক্সৰ কথা কৈছে তো অলপমান কেপিটেল টেক্স বৃদ্ধি বা এনেকুৱা ধৰণৰ কথা বতৰাবিলাকৰ কাৰণে এটা কিছুমান সেগমেণ্টত 20% কৰিছে এটা মানে ৰিয়েকশ্যন এটা হৈছে 10% বা 12.5% কিন্তু এইটো এনেকুৱা ধৰণৰ চাওক আজি আমাৰ এইটো ফিফথ ইকনমি এতিয়া ৱৰ্ল্ডৰ ফিফথ ইকনমি হৈছে চৰকাৰে ডেৰাইভেটিভ আমাৰ যিখন বাজেট কৰিব বিচাৰিছে আমাৰ যিখন বাজেট আমাৰ যিটো অৰ্থনীতি এইটো ষ্টেবল হয় আৰু আমাৰ বিশেষকৈ বেংকিং সেক্টৰ বা অন্যান্য মানে চৰকাৰে শেয়াৰ বজাৰখনক জোৱাৰ সমান কৰি ৰাখিব বিচৰা নাই গতিকে মোৰ সাইন্টিফিক এদিন দুদিনত ট্ৰেডিং কৰিবৰ কাৰণে এই ব্যৱস্থাটো কৰিছে আহিব মই আপোনাক ক'লো যে 25000 ইতিবাচক কি হয় দেখা যাব ইতিবাচক হ'ব বুলি মোৰ বিশ্বাস কিন্তু এটা ঘটনা হ'ল যে এটা মানে বজাৰ ভিত্তিক
যে ডেৰাইভেটিভছ বা অপশ্যন ফিউচাৰ ট্ৰেডিঙৰ ক্ষেত্ৰত যি বাৰু টেক্স ইত্যাদি আহিছে সেইটো বেলেগ কথা কিন্তু সামগ্ৰিকভাৱে অভাৰঅল এটা কথাটো হৈছে যে দৰিদ্ৰ লোকসকলে যিটো অনুভৱ কৰি আছে আৰু মধ্যবিত্তই যিটো অনুভৱ কৰি আছে এই দুইটা অনুভৱ যোৱা 4-5 বছৰ বা নিৰ্বাচনৰ পূৰ্বৱৰ্তী অনুভৱ আৰু এতিয়াৰ অনুভৱ এইখন বাজেটে বিশেষ পৰিৱৰ্তন আনিব নিচিনা লগা নাই অৰ্থাৎ প্ৰায় আগৰ স্থিতাৱস্থা একে থাকিব বহু পেৰামিটাৰ বিশেষ মই কথা প্ৰতি লক্ষ্য ৰাখি ক'ব বিচাৰিছোঁ পাৱাৰফুল ষ্টেটমেণ্ট মই এটা দেখিছোঁ খালি 4 কোটিৰ ওপৰত যে জব ক্ৰিয়েশ্যনৰ কথা কৈছে সেইটো যদি কৰিব পাৰে টাৰ্গেট দিছে চাওক ভাৰতবৰ্ষত প্ৰতিজন মানুহে ব্যৱহাৰ কৰে 2.5 কেজি প্লাষ্টিক পাৰ এনাম ইউজ হয় 2.5 কেজি চাইনাত হয় 25 কেজি এতিয়া প্লাষ্টিক ইণ্ডাষ্ট্ৰিক আমি খুব ভাল ধৰণে মানে উদগনি যোগাব বিচাৰি আছিলোঁ PVC এই প্ৰডাক্টবিলাকৰ দামত 25% ইনক্ৰিজ কৰিছে গতিকে প্লাষ্টিক ইণ্ডাষ্ট্ৰিৰ ভৱিষ্যত অলপমান মই ভাবোঁ যে বৰ ভাল নহয় কেলে যেতিয়ালৈকে আপুনি প্লাষ্টিকৰ ব্যৱহাৰটো ইনক্ৰিজ কৰিব নোৱাৰে তেতিয়ালৈকে প্লাষ্টিকৰ ইণ্ডাষ্ট্ৰিৰ ওপৰত 900 প্লাষ্টিক ডাউনষ্ট্ৰীম প্ৰজেক্ট কৰাৰ কথা আছিলে পূৰ্বতে এতিয়া আমাৰ 100 ইণ্ডাষ্ট্ৰি নাই যিকেইটা আছে এইকেইটা মৰামোৱা মই এইটোৰ লগত অলপ জড়িত আছিলোঁ PVC যিমানবিলাক বস্তু ইউজ হয় তাৰ ওপৰত যদি এই টেক্সটো লগাই দিয়া যায় তেতিয়াহ'লে কি হ'ব আমাৰ এই 2.5 কেজিটো নামি পেলাই 1 কেজিলৈ আহিব প্ৰথম কথা এইটো যদি কিবা কৰি পেলাই অলপমান সংশোধন কৰিব পৰা যায় বেয়া নহয় আমি MSMEৰ ওপৰত ইমান গুৰুত্ব দিছোঁ ঠিক আছে খুব ভাল কথা এইটো MSMEত গুৰুত্ব দিওঁতে এটা বস্তু চাব লাগিছিল যে অসম বা উত্তৰ পূৰ্বাঞ্চলৰ কাৰণে যিটো 10,000 কোটি টকাৰ পেকেজ দিয়া আছে সেইখিনি তেওঁলোকে পে'মেণ্ট কৰিব সময়ত কিন্তু এই ইনচেন্টিভটো এটা বছৰ গেপ থাকি গ'ল মই ইতিমধ্যে কৈছোঁ সেই গেপটো মেকআপ কৰিব লাগিছিলে গেপটোৰ পিৰিয়ডটো সোমাই দিলে বহুতখিনি মানুহৰ সকাহ হ'ল ইণ্ডাষ্ট্ৰিবিলাক থাকি যাব এতিয়া কণ্টিনিউৱাছ হৈ থাকিলে তেতিয়া 3 নম্বৰ বাজেটখনক বেয়া বুলি কেলে ক'ব নোৱাৰি মই আপোনাক কওঁ এটা কথা যে লিবাৰেলাইজেশ্যন প্ৰাইভেটাইজেশ্যন এণ্ড গ্ল'বেলাইজেশ্যন এই তিনিটা কথাৰ ওপৰত ভিত্তি কৰি 2029লৈ আমাক তৃতীয় স্থানত অৱস্থিত কৰিবৰ কাৰণে প্ৰস্তুতি চলোৱা এখন বাজেট এতিয়া মই বাজেটৰ যিটো প্ৰাৰম্ভিক যিটো আলোচনা সেইটো ক্ষেত্ৰত আৰু এটা কথা মই মিচিং দেখিছোঁ নে মই নিজে দেখা নাই নে একচুৱেলি নাই সেইটো মই ঠিক ধৰিব পৰা নাই মানে ইনফ্লেশ্যন যিটো টাৰ্গেটিং একেবাৰে নাই ইনফ্লেশ্যন টাৰ্গেটিঙৰ ক্ষেত্ৰত সেইটোও বহুখিনি ডিছকাশ্যন আগতে হৈ আছিলে মুদ্ৰাস্ফীতি বা আমাৰ যিটো বৰ্ধিত দাম সামগ্ৰীৰ মূল্য বৃদ্ধি এইটোৰ ওপৰত কেনেকুৱা ধৰণৰ ব্যৱস্থা চৰকাৰে ল'ব বিচাৰিছে সেইটো খুব ক্লিয়াৰ নহয় এইটো হয়তো জনসংখ্যা নিয়ন্ত্ৰণৰ ক্ষেত্ৰত ব্যৱস্থা দেখা নাই আজি 20 বছৰ ধৰি পপুলেশ্যন কণ্ট্ৰলৰ ওপৰত দেশত কোনো ধৰণৰ ব্যৱস্থা কৰা নাই এইটো যদি নকৰে এতিয়া 140 কোটি পালেগৈ কাইলৈ 150 হ'ব 160 হ'ব আমাৰ যিটো লিমিটেড ৰিচোৰ্চ এতিয়া GST হৈছে আমি অবাধ টকাৰ মালিক আজি ভাৰতবৰ্ষত পইচাৰ অভাৱ নাই কিন্তু কথা হ'ল কি সেই টকাখিনিৰ উচিত ব্যয় কৰিবৰ কাৰণে কিছুমান ব্যৱস্থা কৰা হয় ন এতিয়া ইনফ্লেশ্যন আমাৰ এতিয়া আজি বহুত বছৰ ধৰি পেলাই ইট ইজ hovering around 5 to 6% এনেকুৱা হৈ আছে আৰু যদি অকল ফুড আইটেমছৰ আমি ইনফ্লেশ্যন লওঁ সেইটোতো আপোনাৰ 9-10% হৈ আছে গতিকে সেইটো একচুৱেলি আমাৰ ইভেন প্ৰি পোল ছাৰ্ভে বহুত কমিটিয়ে বা বহুত অনুষ্ঠান প্ৰতিষ্ঠানে কৰিছিলে যে এইটো বস্তুত এই অকল প্ৰাইচ ৰাইজটো এটা ছিংগল এজেণ্ডা যিটোৱে কমন মানুহক বা সাধাৰণ মানুহক বহুখিনি এফেক্ট কৰি আছে গতিকে সেই ক্ষেত্ৰত হয়তো কেনেকুৱা ধৰণৰ ব্যৱস্থা লৈছে বা কেনেকুৱা ব্যৱস্থা ল'ব সেইটো অলপ বেছি ক্লিয়াৰ ক্ষেত্ৰত তিনিটা কথা গভৰ্ণমেণ্টখনে প্ৰাইমেৰিলি 3% ওপৰত ফ'কাছ কৰি আছিল এটা হ'ল গ্ৰোথ ৰেট কিমান পাৰ্চেণ্টেজ হ'ব বহুত দিনৰ পৰা চাই আছিল ফিস্কেল ডেফিচিট 5%ৰ তলত অনা আৰু ইনফ্লেশ্যন নিয়ন্ত্ৰণ কৰা যদি আমি ফুড ইনফ্লেশ্যন 8-9% কৈ আছোঁ মইতো আমি মানে আমি মানে ফুড ইনফ্লেশ্যন যোৱা 5-6 মাহত এই কথাটো ক'ব লাগিব যে 5-6 মাহত ৰিমাৰ্কেবল একদম লক্ষণীয়ভাৱে কমিছে সেইটো এটা নিয়ন্ত্ৰণত আছে আজিৰ তাৰিখত আচলতে আমাৰ যিটো ইনফ্লেশ্যন আছে এইটো 6 তলত থাকিলে অলপ আৰু তলত লাগে আচলতে 3.5 মান হ'লে বিপদজনক হৈ যাব 4.5 ওচৰে পাজৰে থাকিব লাগিলে ভাল কাৰণ ডিফ্লেশ্যনো বেয়া বা একদম লো একদম একেবাৰে লো ইনফ্লেশ্যনো বেয়া কিন্তু এইকেইটা পেৰামিটাৰত ভাল হৈছে বাজেটখনে আজি ডেফিনেটলি 4.9% ফিস্কেল ডেফিচিটৰ কথা ক'ব পৰা হৈছে এইটো পাৱাৰফুল ষ্টেটমেণ্ট দ্বিতীয় কথাটো কৈছে যে ইনফ্লেশ্যন অলপ কমিছে আৰু অলপ কমিব পাৰিলে ভাল তাত 2-4টা কথা আছে আজি মই দেখিছোঁ যে বাহিৰৰ পৰা এক্সপৰ্টৰ ক্ষেত্ৰত যিটো আগতে উদাৰ ব্যৱস্থা আছিল পালচেছ বা অন্যান্য ক্ষেত্ৰত তাৰ ক্ষেত্ৰত আমাৰ উইনফল টেক্স বা অন্যান্য কিবা কিবি বঢ়াই দিছে ক্ৰুডৰ ক্ষেত্ৰতো আমি দেখিছোঁ আগতে যেনেধৰণে আছিলে আমি অল্টাৰনেটিভ ৰিচোৰ্চৰ কাৰণে কৰিছোঁ 1 কোটি ঘৰ যদি 1 কোটি 1.26 কৰোৰ খুব সম্ভৱতঃ মই তেওঁ কৈ থাকোঁতে শুনিলোঁ কিন্তু মই চেক কৰিব লাগিব কিন্তু 1 কোটিতকৈ বেছি লোকে সূৰ্য শক্তি ঘৰৰ কাৰণে আবেদন জনাইছে সি এটা চেঞ্জিং গতিকে এইটো এটা গেম চেঞ্জিং আমি চিফ্ট চেঞ্জ হ'ব বুঢ়া ডাঙৰীয়া
কেইবাটাও দিশ আছে নাই এই বাজেটখনৰ প্লাছ পইণ্টটো বহুত আছে প্লাছ পইণ্ট এইটো কাৰণেই আছে চক প্ৰথম কথাটো হৈছে যিটো শিক্ষাৰ ক্ষেত্ৰত এই বাজেটখনত এটা গুৰুত্ব দিয়া হৈছে যে 1 কোটি মানে যুৱকক মানে ইণ্টাৰ্ণশ্বিপৰ ব্যৱস্থা কৰিছে আৰু তাতে 5,000 টকা প্ৰতি মাহে মানে ইণ্টাৰ্ণশ্বিপৰ ব্যৱস্থাও কৰি দিছে গতিকে সেইটো এটা মানে পজিটিভ চক 1 কোটি যেতিয়া 1 কোটি ষ্টুডেণ্টক দিব তাকো কৈছে 500 টপ মোষ্ট কোম্পানীত সিহঁতৰ ইণ্টাৰ্ণশ্বিপ হ'ব গতিকে এইটো এটা পজিটিভ আৰু 2 নম্বৰ কথা হৈছে যে এডুকেশ্যন লোন যিটো এডুকেশ্যন লোনৰ কাৰণে কি এডুকেশ্যন লোনটো প্ৰতিখন বাজেটত উল্লেখ থাকে কিন্তু ইয়াত লিখি দিছে যে 3% হে ইন্টাৰেষ্টটো হ'ব এইটো এটা বেংকে বেছিকে লয় ইয়াত এক্সেক্টলি লোকে মানে ইণ্ডিকেট কৰি দিছে যে 3% হ'ব এইটো এটা ইয়াৰ এটা পজিটিভ সাইন নেক্সট কৈছে যে যিটো মহিলাৰ কাৰণে বিশেষভাৱে মহিলাৰ কাৰণে যিটো গুৰুত্ব দিয়া হৈছে এই বাজেটখনত মহিলা আৰু গ্ৰামীণ অঞ্চলৰ কাৰণে 2.66 লাখ কৰোৰ रुपया जितु इनभेस्टमेंट हेतु एटा यात प्लस पॉइंट और तातुतকৈ ডাঙৰ কথাটো হৈছে যে এই বাজেটখনত কি হৈছে কিছুমান যে আমাৰ যিটো পাৱাৰ সেক্টৰটো কি হৈছে ইণ্ডিয়াৰ দুৰ্বলতা আছে গতিকে পাৱাৰ সেক্টৰটো কিছু নিউক্লিয়াৰ এনাৰ্জিৰ ওপৰত বিশেষভাৱে গুৰুত্ব দিয়া হৈছে কাৰণ নিউক্লিয়াৰ এনাৰ্জিত কি হৈছে কষ্টিংটো কম হয় গতিকে নিউক্লিয়াৰ এনাৰ্জিত গুৰুত্ব দিলে কি হয় ভাৰতবৰ্ষৰ এই সময়ত পাৱাৰ কাৰণে সবতকে কষ্টিংটো কম হয় আৰু মানে ভলিউম কৰি আছো কি এটা ইন্ধন আমি পুৰি আছো বেলেগ এটা উৎপাদন কৰি গতিকে নিউক্লিয়াৰ এনাৰ্জিটোৰ ওপৰত যিটো গুৰুত্ব দিছে হেতু এটা ইণ্ডিয়াৰ কাৰণে প্লাস পইণ্ট আৰু সবতকে চক আজি ইন্টাৰনেশ্যনেল লেভেলত আজি বাজেটখনলৈ এটা আলোচনা হৈ আছে যে ইণ্ডিয়া স্পেস টেকনলজিৰ ওপৰত কাৰণ স্পেস টেকনলজিত ইণ্ডিয়াৰ কি হৈছে বিজনেছটো বঢ়াব পাৰে কাৰণ গোটেই ওয়াৰ্ল্ডত কি হৈছে ইণ্ডিয়া এনেকুৱা এটা স্পেসৰ এনেকুৱা আছে যে ইণ্ডিয়াত কম কষ্টিংত মানে কি হৈছে স্যাটেলাইট বিলাক উৎক্ষেপণ কৰিব পাৰে যিটো কি হৈছে মাৰ্কেটিং সিস্টেমত ইণ্ডিয়া মানে ওয়াৰ্ল্ডত ৰাজ কৰিবৰ কাৰণে সুবিধা পাব কিন্তু বহুত দিন বাজেটত এটো দেখা নাছিলে স্পেসৰ ওপৰত কম পৰিমাণে আছিলে কিন্তু এবাৰ স্পেস টেকনলজিৰ ওপৰত বিশেষভাৱে চৰকাৰে গুৰুত্ব দিছে নিৰ্দিষ্টভাৱে গুৰুত্ব দিছে নেক্সট হৈছে যে যিটো সোলাৰ এনাৰ্জি সোলাৰ এনাৰ্জিটো আজি কৈছে যে 14 লাখ মানুহে এদিলৈকে ৰেজিষ্ট্ৰেচন কৰিলে 1 কোটি মানুহক মানে ফ্ৰী অফ কষ্ট আগতে ফ্ৰী নাছিলে আগতে ফ্ৰী এটো কাৰণে নাছিলে আগতে আপুনি যদি ৰেজিষ্ট্ৰেচন কৰে তাত প্ৰসেস আছে কিবা কিবি সব আছিলে পইচা তাত এমাউন্ট এটা জমা কৰিব লাগে এতিয়া তাত ফ্ৰী কৰি দিলে টোটাল ফ্ৰী সেই কাৰণে এতিয়া ফ্ৰী কৰাৰ পিছত ৰেজিষ্ট্ৰেচন আৰু বাঢ়ি যাব সেই সময় ৰেজিষ্ট্ৰেচন কমি থাকিলে কাৰণ এইটো চৰকাৰে এটা পজিটিভ চিন্তা কৰিছে যেটো যদি ফ্ৰী হ'ব সব এইটো কাৰণে সবতকে বেনিফিট ইয়া দুটা কথা আছে যে এইটো কাৰণে ইণ্ডিয়াত সবতকে বেনিফিট হ'ব যিখিনি আমাৰ লাক্ষাদ্বীপ আছে আন্দামান নিকোবৰ এইবিলাকত কি হয় জেনেৰেট নহয় ইলেক্ট্ৰিসিটি জেনাৰেটৰ বহুত হয় সেই অঞ্চলবিলাকক বিশেষভাৱে যেছে আমাৰ নৰ্থ ইষ্টৰ কাৰণে যিবু আছে অসমক বাদ দি কাৰণ ইয়াত হাইড্ৰইলেক্ট্ৰিক পাৱাৰ পজিশন কম নৰ্থ ইষ্টটো গতি এই অঞ্চলবিলাকক বিশেষভাৱে প্ৰভাৱ কৰি এই বাজেটখনৰ এটা হেতু এটা বেছ পজিটিভ সাইন আছে ডক্টৰ ডাঙৰে নাই এটা কথা চক মানে এনেকুৱা নহয় এডমিনিষ্ট্ৰেটিভ ইণ্টাৰভেনশ্যনটো আছে মানে বিশেষকৈ এতিয়া যেটো মুদ্ৰাস্ফীতিৰ কথাটো কৈছে লাষ্ট 5 ইয়াৰ্ছত বিশেষকৈ আপুনি যদি কোভিড পেণ্ডেমিকৰ পিছত যদি চাই আমাৰ বহুত চ্যালেঞ্জ আছিল আমাৰ ভাৰতবৰ্ষৰ বহুত চ্যালেঞ্জ আছিল তাৰ মাজতো কিন্তু এডমিনিষ্ট্ৰেটিভ ইণ্টাৰভেনশ্যনটোৰ কাৰণে আমাৰ মুদ্ৰাস্ফীতিটো যথেষ্ট কণ্ট্ৰলত আছে আৰু এটো এড্ৰেছ হৈছে আসলতে আপুনি যেটো কৈছে ময়ো ভাবি আছিলো যে সঁচাকৈ কাৰণে এটো এড্ৰেছ কৰা নাই কাৰণে ভালকৈ চকুটো তাৰ পিছতে আমাৰ অন্যান্য যিখিনি সেক্টৰ বিশেষকৈ আমাৰ ক্যাপিটেল এক্সপেন্ডিচাৰ মুদ্ৰাস্ফীতিত খালি এই যোৱা দুটা সপ্তাহৰ যিটো অহা মাহত আহিব সেইটোহে চাবলগীয়া হৈ আছে মোৰ হিচাপত কনজিউমাৰ প্ৰাইস ইনডেক্স আৰু হোলসেল প্ৰাইস ইনডেক্স মানে এই একচুয়ালি ওয়েদাৰ কাৰণে এই যোৱা মাহটোত মানে জুলাই মাহটোত এস্কেলেট কৰিছে কিন্তু এটো এই ওয়েদাৰৰ কাৰণে বা অন্যান্য কিছুমান হেৰিয়াৰ কাৰণে হৈছিল তাৰ পাছতে এটা কথা চাব যে আমাৰ বিশেষকৈ এতিয়া গভৰ্ণমেণ্টৰ যেটো আমাৰ ৰেভিনিউ ৰিসিপ্টটো যথেষ্ট ভাল বহুত মানে ৰেভিনিউটো খুব ভাল বহুত ষ্টেণ্ডাৰ্ড বিশেষকৈ 31,29,200 কোটি মানে যেটো অনুমান কৰা হৈছে ৰেভিনিউ ৰিসিপ্ট তাৰ উপৰিও এতিয়া আমাৰ ইন্টাৰিম বাজেটত যেটো আমাৰ এনাউন্স হৈছিলে ক্যাপিটেল এক্সপেন্ডিচাৰৰ কাৰণে এটো আমাৰ একে থাকিব এটো মানে বহুৱা কম কৰা নাই গতিকে এবাৰ এনাউন্স হৈ গৈছিল ইমানখিনি আমি ক্যাপিটেল এক্সপেন্ডিচাৰ কৰিম গতিকে তাতে কমোৱা বহুৱা কৰা নাই বা ভাল এটো মই ভাবো যে 11.11 লাখ কোটি টকা যেটো গতিকে ক্যাপিটেল এক্সপেন্ডিচাৰটো ইনটেক ৰাখিব পৰা গৈছে আৰু অন্যান্য কিছুমান ক্ষেত্ৰত আমাৰ ভাল হৈছে মানে বিশেষকৈ আৰবিআই যেটো ডিভিডেন্ড আমাক দিলে 2 লাখ কোটি টকা হেতুই আমাক যথেষ্ট এটা মানে হকা দিছে আৰু জিএসটিৰ বাম্পাৰ কালেকচন আৰু ৰাজ্য চৰকাৰ মানে দান্দা লগাই জিএসটি কালেকচন কৰিছে এইখিনিতে এটা কথা ষ্টেট গভৰ্ণমেণ্ট বিলাকৰ মানে যেটো ইনফ্ৰাষ্ট্ৰাকচাৰৰ কাৰণে যেটো ফান্ড এনাউন্স হৈছে হেতু পৰিপূৰক হৈছে
ইনক্ৰিজ আপুনি এটা কথা ক'লে বিশেষকৈ চাওক মানে প্লাষ্টিক ইণ্ডাষ্ট্ৰীৰ ক্ষেত্ৰত এইটো এটা আমাৰ আছে কিন্তু আমাৰ যথেষ্ট স্কোপ আছে ভাৰতবৰ্ষত সমগ্ৰ ভাৰতবৰ্ষতে এইটো বহুৱাৰ যথেষ্ট স্কোপ আছে অসমতো আছে এতিয়া আমাৰ ইয়াতে মানে ৰ মেটেৰিয়েলো এভেইলেবল আমাৰ কি হ'ল BCPL এভেইলেবিলিটি আছিলে এতিয়া আমাৰ ইভাগেও আমাৰ প্ৰব্লেম নাই নহয় আমাৰতো ইয়াতে কানপুৰত আমাৰ হেৰিয়াৰ গেইলৰ যিটো ষ্টক আছে তাৰ পৰা আমাৰ যথেষ্ট এভেইলেবল হৈ আছে গতিকে এইটো মই স্বীকাৰ কৰোঁ তাৰ উপৰিও এতিয়া আমাৰ বিশেষকৈ এই এগ্ৰিকালচাৰ ছেক্টৰটোত গুৰুত্ব দিয়াৰ লগে লগে এগ্ৰিকালচাৰ ছেক্টৰটোৰ পৰাই আমাৰ মেইন হেৰিটো আহি যায় আৰু এটা কথা যিটো মানে এনাৰ্জিৰ ক্ষেত্ৰত যিটো গুৰুত্ব দিয়া হৈছে এনাৰ্জিৰ ক্ষেত্ৰত বিশেষকৈ গ্ৰীণ এনাৰ্জি ৰিনিউৱেবল এনাৰ্জি এতিয়া ইয়াতে দেখা গ'লে ফ'কাছ আছে আপোনাৰ উইণ্ড এনাৰ্জিৰ ক্ষেত্ৰতো আছে তাৰ উপৰিও আমাৰ ছ'লাৰ এনাৰ্জিৰ ক্ষেত্ৰতো মানে এইটো আছে বাকী আপোনাৰ ভাৰতবৰ্ষ মই ভাবোঁ থাৰ্মেল এনাৰ্জিটো কমাই দিব পাৰিলে আমাৰ হৈ যায় থাৰ্মেল এনাৰ্জিটো কমিব কাৰণ কেলৈ এইবিলাক মানে এটা সময়ততো সেইবিলাক সম্পদ কমি যাব কিন্তু এতিয়া আমাৰ যিটো ছ'লাৰ এনাৰ্জিৰ ক্ষেত্ৰত যিটো গুৰুত্ব দিয়া হৈছে আৰু ছ'লাৰ এনাৰ্জি প্ৰডাকশ্যনটো ভাৰতবৰ্ষত লাষ্ট 10 ইয়াৰ্ছত যথেষ্ট ইনক্ৰিজ হৈছে ভাল লক্ষণো দেখা গৈছে আৰু এতিয়া ছ'লাৰ আমাৰ লাৰ্জেষ্ট থাৰ্মেল প্ৰডিউচাৰ এনটিপিচিয়ে যোৱা মাহতহে কিজানি এটা ছ'লাৰ এনাৰ্জিৰ কাৰণে তেওঁলোকে ছাবচিডাৰী লঞ্চ কৰিছে এতিয়া সেইকাৰণে মানে কি হৈছে এতিয়া আমাৰ কিবা ডাঙৰ কোম্পানীয়ে নিজৰ ছাবচিডাৰী কৰিছে কোল ইণ্ডিয়া কয়লা বেছ কিন্তু তেওঁলোকে এতিয়া ছ'লাৰ ছাবচিডি এটা ছ'লাৰ কৰিছে এনএছপিচিয়ে ছ'লাৰ এনাৰ্জি কৰিছে লিষ্ট হ'ব গতিকে 5-6টা কোম্পানীয়ে আমাৰ পাৱাৰ ছেক্টৰ কোম্পানীয়ে এনটিপিচিও লাহেকে ছ'লাৰ এনাৰ্জি যাব যিমানখিনি আমাৰ পাৱাৰ ছেক্টৰৰ এনে হেৰি আছে তেখেতসকলে ৰিনিউৱেবল এনাৰ্জিৰ ক্ষেত্ৰত গুৰুত্ব দিবই আৰু গ্ৰীণ এনাৰ্জিৰ ক্ষেত্ৰত এতিয়া ভাৰতবৰ্ষ যথেষ্ট এটা মানে লিড মানে সমগ্ৰ বিশ্বৰ ভিতৰতে এইটো লিড আৰু এটা কথা আজি মাননীয় বিত্তমন্ত্ৰী ডাঙৰীয়ানীৰ যিখন বাজেট এটা বহুতে ভাবিব যে আমাৰ অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ কাৰণে নাই বিভিন্ন ছেক্টৰত যিবিলাক আমাৰ এলোকেশ্যন বাঢ়িছে সেইটোৰ 10% অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ কাৰণেতো আমাৰ এটা নিয়মত আছে ইকুৱেলি গোটেই ভাৰতবৰ্ষই সমানে পাব আমি সহজ সৰল মানুহ বাবে এনেকে ভাবো আৰু এটা কথা যে 48 লাখ কোটি টকাৰ বাজেট গতিকে 4.8 লাখ কোটি টকা নৰ্থ ইষ্টলৈ আহিব লাগে আমি সহজকে ভাবো আহিলেও ঠিক আছে বুজা নাই কিন্তু হেতুত যদি আমাৰ 40,000 কোটি টকা 30,000 কোটি টকা হে তেতিয়ালে আমি এইটো বাজেটৰ কি যিটো পইচা আছে 1% পাম সেইটো ইকুৱেল ডিভিজন আপুনি এটা কথা চাওক যে আমাৰ 48 পাৰৰ আমাৰ হল 4.8 লাখ স্কোৰ এতিয়া আমি পালো 40,000 কোটি টকা মানৰ আশে পাশে গতিকে আমি কি পালো লেছ দেন 1% পালো 10% ডিপাৰ্টমেণ্ট দিব এইটো এটা কথা আছে আমি মানে একদম মানে ডিম বুলি এটা কৈ ওচৰে পাজৰে দিলে ভাল একদম কম দিলে বেয়া এটা একেবাৰে কম নাহে 40,000 কোটি টকা যথেষ্ট ভাল 40-42,000 কোটি টকাতকৈ এটা কথা মন কৰিছে নেকি পিছবেলা আমি আকৌ যোগ কৰিম হয় ক'ব বিচাৰিছোঁ হেল্ল' প্ৰধানমন্ত্ৰীৰ বক্তব্য আহিছে প্ৰধানমন্ত্ৰীয়ে বাজেটৰ পিছত প্ৰথম বক্তব্য ৰাখিছে সোলাৰ সেক্টৰৰ ওপৰত বিত্তমন্ত্ৰীৰ বক্তব্য PM Surya Ghar Muft Bijli Yojana has been launched to install rooftop solar plants to enable 1 crore households obtain free electricity up to 300 units every month. The scheme has generated remarkable and 14 lakh applications, and we will further encourage it. 14 লাখ এপ্লিকেশন এটো মানে এটা ক'ব পাৰি যে আপোনাৰ 14% এচিভ কৰিছে টাৰ্গেটৰ পৰা বেয়া নহয় একেবাৰে বাজেটখনত আৰু প্ৰথমতে দিওঁতে মানে এটা অলপ পাক বেছি আছিল এতিয়া অলপ পাকটো কমাৰ কাৰণে হৈছে আৰু এইটো এনকাৰেজ কৰিব মইতো ব্যক্তিগতভাৱে ভাবি থাকোঁ যে চৰকাৰী আঁচনিখনৰ দুটা কথাত সুবিধা ল'ব লাগে অসমৰ কাৰণে এটা হ'ল প্ৰথম হ'ল এই যে স্কিল ডেভেলপমেণ্টৰ কথা কৈছে গাঁৱে ভূঞে আমাৰ কলেজে নগৰে যিখিনি ল'ৰা আছিলে নৰ্মেল BA পাছ কৰিম BCom পঢ়ি BSc পঢ়ি পেলাই পাছ কৰিম বুলি ৰাজীৱ বৰুৱাই বেছি ভালকৈ ক'ব পাৰিব কাৰণ একাডেমিক্সত ৰাজীৱ বৰুৱা এই মুহূৰ্তত আমাৰ ইয়াত আটাইতকৈ বেছি ইনফৰ্ম মানুহ কিন্তু এই ল'ৰা ছোৱালীবোৰে এটা কথা মনত ৰাখিব লাগিব এই যে স্কিল লোন এই যে 5,000 টপ কোম্পানীত ইণ্টাৰ্ণশ্বিপ এই যে আপোনাৰ বিভিন্ন ধৰণৰ আপোনাৰ যুৱকসকলৰ কাৰণে সুবিধা এই সুবিধাখিনি ল'বলৈ আমাৰ গাঁৱৰ ভিতৰৰ ল'ৰা ছোৱালীও কৰিব লাগিব আৰু লিংক তেওঁলোকে পাব লাগিব এই ব্যৱস্থাটো কিন্তু অসম চৰকাৰে এতিয়া গুৰুত্ব দিব লাগিব কাৰণ এই স্কিমৰ পৰা যেতিয়া 4 কোটি ল'ৰা ছোৱালী ওলাই গুচি যাব ৰেচনেলি যদি আমাৰ 1% এটা নোলায় আমি কিন্তু একদম বেকলগটো আমাৰ ডাঙৰ হৈ যাব গতিকে আমাৰ গাঁৱৰ প্ৰতি ল'ৰা ছোৱালীয়ে ভাবক যে এই সুবিধাটো আমি ল'ম আৰু সকলোৱে থিংক বিগ ডাঙৰ কোম্পানীত ইণ্টাৰ্ণশ্বিপ কৰিবলৈ আহিব লাগে বৰ আমাৰ আগ্ৰহটো কম মই নিজে আমি এটা 4টা ইণ্টাৰ্ণ কৰাব পাৰো মাহে মই নিজে ইউনিভাৰ্চিটিলৈ ফোন কৰি মাজে মাজে কওঁ যে পঠাই নিদিয়ে কিয় ল'ৰা ছোৱালীকেইটা মই এটা এড কৰি দিওঁ অসম চৰকাৰে আগতে আমাৰ তেনেকুৱা ইনিচিয়েটিভ নাছিল কিন্তু আমাৰ এখন যুৱ আয়োগ হ'ল যুৱ আয়োগে অলপ মানে এনেকুৱা ধৰণৰ ইনিচিয়েটিভ লৈছে
নহ'লে মানে আগতে কি হয় আজমল ফাউণ্ডেশ্যনে এটাইবিলাকৰ মানে সুবিধাটো লৈ লয় বিশেষকৈ স্বৰ্ণজয়ন্তী গ্ৰামীণ যিটো স্বৰোজগাৰ যোজনা হায়েষ্ট মানে হেৰি এচিভমেণ্ট লৈ ল'লে তেখেতসকলে হায়েষ্ট বেনিফিট লৈছে আজমল ফাউণ্ডেশ্যনে সময়ত বা এতিয়া আমাৰ যিটো এইটো ঘোষণা হৈছে নিশ্চিতভাৱে আমাৰ এইখিনি এড্ৰেছ কৰিব পৰা আমাৰ মই এইখনত এডুকেশ্যন ছেক্টৰত এইটো বহুত এটা ভাল কাম কৰিছে আজি এডুকেশ্যন ছেক্টৰত এটা ভাল কাম কৰিছে ITI যিখিনি আজিকালি ভোকেশ্যনেল যিটো এডুকেশ্যন সেইটোৰ ওপৰত এই বাজেটখনত বিশেষভাৱে গুৰুত্ব দিছে চাওক আজি মই ইণ্টাৰেষ্টিং কথা আপোনাক ক'বলৈ ওলাইছোঁ যে আজি যদি আপুনি গুৱাহাটীতে AC এটা ঠিক কৰিব লাগে ACটো ঠিক কৰিবলৈ যদি আপুনি AC ঠিক কৰা মেকানিকটো মাতে সি 10 দিন সময় লয় কাৰণ তাৰ মানে কি হৈছে ইমানেই অল আৰ বিজি আপোনাৰ যদি কাষ্টমাৰ কেয়াৰত ফোন কৰিবলৈ এমাহ লাগিব গতিকে এই যিটো ITI খিনিতে যিখিনি প্ৰমোচন কৰিছে চৰকাৰে বিশেষভাৱে ITI খিনি প্ৰজেকশ্যন যিটো দিছে তাৰ দ্বাৰা কি হৈছে জব ক্ৰিয়েশ্যনটো হ'বই আৰু ষ্টুডেণ্টৰ মাজত এটা মানে নতুন গ্ৰ' আহিব আজিকালি ভোকেশ্যনেল এডুকেশ্যনটো হাই ছেকেণ্ডেৰী স্কুলবিলাকৰ পৰা হেৰাই গৈছে চৰকাৰে এইটো এটা নতুন এটা প্ৰজেক্ট লৈছে নেক্সট আপুনি কোৱা এটা ৰাইট কথা কৈছে যে আমাৰ গাঁও অঞ্চলৰ ল'ৰা ছোৱালীখিনিক কানেক্টিভিটি কেনেকৈ কৰিব মই এটা কথা ক'ব বিচাৰিছোঁ যে অসমৰ যিটো যুৱ আয়োগ এতিয়াও গাঁও অঞ্চললৈ সোমাব মানে গৈ পোৱা নাই সেইকাৰণে কিন্তু এই বাজেটখনত লিখিছে যে এটা মানে লিংকেজ মানে ৱেবছাইট থাকিব যে গাঁৱতো মানে যে CSP টাইপৰ মানে যেনেকৈ SBI তেনেকুৱা এটা কানেক্ট থাকিব গাঁও মানুহে তাৰ পৰা সেই তথ্যটো পাব আৰু এইখন বাজেটত এডুকেশ্যন ছেক্টৰত আৰু এটা নতুন কথা আনিছে মই যিটো সদায় এগেইনষ্ট কৰি থাকোঁ কাৰণ মই কওঁ যে মানে আমাৰ মানদণ্ডটো বাঢ়িব লাগে IIT বা মেডিকেল কলেজ বনালেই নহ'ব সেইকাৰণে এইখন বাজেটত মেডিকেল কমিটি এখন ছেট আপ কৰাইছে যে মেডিকেল কমিটিখনে জাজমেণ্ট কৰিব যে মেডিকেল কলেজ লাগে নালাগে সঁচা অৰ্থত যদি লাগে তেতিয়াহে আপুনি মেডিকেল কলেজ ছেট আপ কৰিব পাৰিব কাৰণ এইটোৱে গোটেই ভাৰতবৰ্ষত এটা ডাঙৰ হেৰি হৈছে প্ৰত্যেকখন ৰাজ্যতে কি হৈছে মেডিকেল কলেজ মানে নিজৰ মানে হেৰিয়াত বনাই কিন্তু মই বৰুৱা আপোনাৰ সৈতে এটা কথা মানে ভৰাই মোৰ থাকে আজি এতিয়া বাংলাদেশত এতিয়া আভ্যন্তৰীণ হিংসা হ'ল অসমৰ ল'ৰা ছোৱালী দলে বলে মেডিকেল পঢ়া ভাৰতৰ ল'ৰা ছোৱালী আহিছে বাংলাদেশতো মেডিকেল পঢ়িবলৈ যায় এবাৰ উজনি অসমৰ পৰা 4গৰাকী ছাত্ৰী চট্টগ্ৰাম মেডিকেল কলেজত পঢ়িবলৈ গ'ল মই নিউজটো কৰিলোঁ বাংলাদেশত মোৰ ভাই বন্ধু টাইপ কিছু যুৱক যুৱতী আছে ঢাকা ইউনিভাৰ্চিটিৰ এটা ষ্টাডি চাৰ্কুলৰ সৈতে মোৰ যোগাযোগ হৈ থাকে তেওঁলোকে মোক ক'লে দাদা এইটো কিয় পঠাইছে আমাৰ ইমান বেয়া মানে আমাৰ মেডিকেল এডুকেশ্যন ঢাকা ইউনিভাৰ্চিটি তেওঁলোক ৰিচাৰ্চ কলা PhD আছে ষ্টাডি গ্ৰুপটো তো মই ক'লোঁ যে নহয় তেওঁলোক গৈছে কোটা এটাত কিন্তু ইমান নাযায় এতিয়াতো মই দেখিলোঁ আছে ইউক্ৰেইনত গৈ ইমান কষ্টত পঢ়িছে আমি এতিয়া দেখিলোঁ আপোনাৰ কাজাকিস্তান ইফালে তাৰ কাৰণটো হ'ল যে তেতিয়াহ'লে বাহিৰত ইমানখিনি মানুহ পঢ়াইছোঁ 35 লাখ টকা দি আপুনি বাংলাদেশত মেডিকেল পঢ়োৱাতকৈ আমি ইয়াতে এখন ভালকৈ খুলি ষ্টেণ্ডাৰ্ডটো ডেভেলপ নকৰোঁ নাই সেইটোৱে কৈছে কমিটিখনে ডিচাইড কৰিব কমিটিখন সেইকাৰণে দিছে মই আপোনাক বুজাই দিছোঁ এইটো লিংক আছে মই কোৱা কথাটো কাৰণ যেতিয়া তামিলনাডু অন্ধ্ৰপ্ৰদেশ বেংগলোৰ হায়দৰাবাদ এইবিলাকত কি হৈছে প্ৰাইভেট মেডিকেল কলেজ বহুত গ্ৰ' হৈ গৈছে যাৰবিলাকৰ ফিজ MBBS এটা পঢ়িবৰ কাৰণে মই চৰকাৰৰ কথাটো কোৱা নাই য'ত চৰকাৰী মেডিকেল কলেজটো আৰামত ছেট আপ হয় চৰকাৰে তাত পুৰা মানে জড়িত হৈ থাকে যিখিনি প্ৰাইভেট মেডিকেল কলেজ তাৰ যদি আপুনি ফিজ আপুনি ডেণ্টিষ্ট যদি কৰিবলগীয়া হয় দিল্লীত যদি ইন্দ্ৰপ্ৰস্থ এখন মেডিকেল কলেজ আছে আপুনি ডেণ্টিষ্ট তাৰ পৰা 4 বছৰ কৰিবৰ কাৰণে আপুনি 1.5 কোটি টকা দিব লাগে গতিকে সেই 1.5 কোটি টকা কিন্তু বাহিৰত ইউক্ৰেইনত যদি পঢ়িবলৈ যায় কি 1.5 কোটি টকা নহয় সেইটো 50 লাখৰ ভিতৰত হৈ যায় গতিকে সেই কথাটো চৰকাৰে গুৰুত্ব দিছে যে মেডিকেল কলেজ কাৰণ উধাই বনালে নহ'ব নহয় গতিকে ষ্টেট গভৰ্ণমেণ্টে থাকিলে সেইখন ষ্টেট গভৰ্ণমেণ্টে চোৱা চিতা কৰিব বেলেগে চোৱা চিতা কৰিব সেইকাৰণে কৈছে যে আমি চাম যে প্ৰকৃততে তাত এখন ছেট আপ লাগে নালাগে গতিকে এইটো এটা পজিটিভ চাইন ডেফিনেটলি আৰু এই কথাটো আৰু কোৱালিটি মেডিকেল এডুকেশ্যন কৰিব পাৰিলে লাভ হ'ব য়েছ তাৰপিছত আৰু এটা দিছে ইয়াত যে আপোনাৰ যিটো মুদ্ৰা লোন যে মুদ্ৰা লোনটো আগতে 10 লাখলৈকে আছিলে সেইটো বঢ়াই 20 লাখলৈকে যেতিয়া কৰিলে তে মুদ্ৰা লোনটোৱে কি হৈছে আমাৰ যিখিনি সৰু মানুহ সেইখিনি বেনিফিট হ'ব আৰু কৈছে যে 100খন চিটিত মানে উইকলি মাৰ্কেট ডেভেলপ কৰিব যেনেকৈ এতিয়া গুৱাহাটীতে আপুনি এতিয়া বেলতলা যিখন মাৰ্কেট উইকলি মাৰ্কেট ডেভেলপ নাই ৰাস্তাতে বহিব লাগে গতিকে উইকলি মাৰ্কেটবিলাক ডেভেলপ কৰিলে চিটিখনৰ যিখিনি উইকলি মাৰ্কেট ডেইলি মাৰ্কেট আৰু ডেইলি ফুড ষ্ট্ৰীটৰ কথাটো কৈছে দেই ফুড ষ্ট্ৰীটেও কিন্তু কিছু এমপ্লয়মেণ্ট দিব পাৰে এতিয়া মানুহবোৰ ফুড ষ্ট্ৰীট একেলগে কৰিছে সেই বস্তুতে কি হ'ব আপুনি চাওক গুৱাহাটীত আপুনি এতিয়া জয়নগৰ আপুনি যদি মাৰ্কেটখনৰ কোনো হেৰি নাই ৰাস্তাতে ব্লক কৰি পেলাই গতিকে তাৰ যদি প্ৰপাৰ হয় আপুনি তেতিয়াহ'লে গোৱালপাৰা বা গুৱাহাটী চাৰাউণ্ডিং যিখিনি লোকেল কৃষক এইটো গুৱাহাটীত আহিটো আৰামত এটা বিজনেছ কৰিব পাৰিব ফুড ষ্ট্ৰীটৰ কৰিব পাৰিব 2200 কোটি টকাৰ ফুটপথীয়া যিখন বজাৰ সেই বজাৰখনৰ থুলমূলকৈ মই কথা এটা কওঁ সকলোৱে গোপাল বড়ো স্কুল দেখিছে গোপাল বড়োৰ পদূলিত
এখন বজাৰ বহে যিখন বজাৰ বিশ্বকৰ্মা পূজাত বিশ্বকৰ্মা লক্ষী পূজাত লক্ষী পূজা মাঘৰ বিহুত দৈ চিৰা ঠিক এই যে বজাৰখন আছে সমগ্ৰ অসমতে এই বজাৰখনৰ ভেলুটো হৈ গৈ 2200 কোটি টকা টোটাল ইনভলভমেণ্ট চৰকাৰে যদি অকণমান এতিয়া কৈছে কেন্দ্ৰীয় বাজেটত এতিয়া কৈ গ'ল যে পোটপটীয়া বজাৰটো তেওঁলোকে এনকাৰেজ কৰিব লাইচেঞ্চ দিব এটা ষ্টেপ ধৰি ল'ব 100খনক প্ৰায় প্ৰতি সপ্তাহত 100খনকৈ তেওঁলোকক এটা আচলতে এইটো তেওঁলোকৰ প্ৰতি মানে অনাৰ এটা সন্মান কাৰণ তেওঁলোকক বৰ বেয়া ব্যৱহাৰ কৰে একদম মানে যেন মানে তেওঁলোক ক্ৰিমিনেল আজি যেনেকৈ ইনকাম টেক্সক কিছু পৰিমাণে লেট ফাইলিং ডিক্ৰিমিনেলাইজ কৰিছে এই বজাৰবোৰক ফুটপাথ মাৰ্কেটক ৰেগুলাৰাইজ কৰিও তেওঁলোকক এটা অনাৰ এইটো এটা বৰ মানে দৰকাৰ আছিল মানে মিউনিচিপালিটি মানুহে আমাৰ এই গণেশগুৰিতে কিমান পইচাৰ টেক্স তোলে সুধি দিলে কেতিয়াবা ভয় লাগি যায় তেওঁলোকৰ মিউনিচিপালিটি আৰু ট্ৰেফিকৰ পইচাৰ এটা কোটা আছে আৰু তোলা লোকেল এজন মানে তাৰ লেচিজনৰ উপৰিও আৰু এজন মানে গুণ্ডা টাইপ মানুহ আছে এই কাহিনী চলি আছে আমি চৰ্চা কৰিম এটা মুভিৰ পিছত টপ হেডলাইন্স আগবঢ়াইছে কিংষ্টন এডুকেশ্যনেল ইনষ্টিটিউট ইমাজিন ইনোভেট ইনস্পায়াৰ মোদী চৰকাৰ 3.0 প্ৰথমখন পূৰ্ণাংগ বাজেট দাখিল কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে দাখিল কৰা বাজেটত মুঠ 9টা ক্ষেত্ৰত বিশেষ গুৰুত্ব নিয়োগ আৰু দক্ষতা বিকাশৰ বাবে প্ৰধানমন্ত্ৰীৰ 5খন আঁচনি 5 বছৰত 4.1 কোটি যুৱ নিয়োগৰ বাবে 2 লাখ কোটি টকা ধাৰ্য বান বিধ্বস্ত অসমলৈ কেন্দ্ৰীয় চৰকাৰৰ আৰ্থিক সহায় অসমৰ বান খহনীয়া নিয়ন্ত্ৰণৰ বাবে কেন্দ্ৰৰ বিশেষ পুঁজি ঘোষণা অসমৰ বান প্ৰতিৰোধ ব্যৱস্থাপনাৰ বাবে 2024-25 বৰ্ষৰ কেন্দ্ৰীয় বাজেটত বিশেষ গুৰুত্ব হ্ৰাস পাব কৰ্কট ৰোগৰ 3বিধ ঔষধৰ দাম কমিব সোণ ৰূপ প্লেটিনাম কাপোৰ জোতা চেণ্ডেল চামৰাৰ সামগ্ৰীৰ হ্ৰাস পাব দেশীয় মোবাইল ফোন আৰু পাৰ্টছৰ দাম প্লাষ্টিকৰ সামগ্ৰীত 25% দাম বৃদ্ধি আয়কৰ ষ্টেণ্ডাৰ্ড ডিডাকশ্যন 50,000 পৰা 75,000 টকালৈ বৃদ্ধি আয়কৰৰ নিউ টেক্স ৰিজিউমৰ অধীনত বিশেষ ৰেহাই বাজেটত 3 লাখ টকালৈ সম্পূৰ্ণ ৰেহাই হ'ব আয়কৰ 3 পৰা 7 লাখ টকালৈ 5%, 7 পৰা 10 লাখ টকালৈ 10%, 10 পৰা 12 লাখ টকালৈ 15% আৰু 15 লাখ টকাৰ ওপৰত 30% আয়কৰ আৰু বাজেট দাখিলৰ পিছতে ভাৰতীয় শ্বেয়াৰ বজাৰৰ 1% পতন নিফটি 50 সূচাংকৰ 1% হ্ৰাসেৰে 24,225 পইণ্ট স্পৰ্শ সেন্সেক্সৰো 80,024 পইণ্ট স্পৰ্শৰে 1% হ্ৰাস টপ হেডলাইন্স আগবঢ়াইছে কিংষ্টন এডুকেশ্যনেল ইনষ্টিটিউট ইমাজিন ইনোভেট ইনস্পায়াৰ প্ৰতিদ্বন্দ্বিতা কৰাৰ হুংকাৰ দিছিল প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই এতিয়াতো শুনক কোনো ৰাজনৈতিক দলেতো আৰু ঘৰত বহি নাথাকে সবেইতো নিজৰ নিজৰ শক্তি বৃদ্ধি কৰিবৰ কাৰণে সংগঠন বৃদ্ধি কৰিবৰ কাৰণে কাম কৰি থাকিব সেইখিনিতো আৰু বেয়া পাই লাভ নাই গতিকে এতিয়া আমি ইলেকশ্যনৰ প্ৰক্ৰিয়াটো সম্পূৰ্ণ আৰম্ভ হৈছে বুলি ক'ব নোৱাৰে আমাৰ দলৰ আভ্যন্তৰীণ যিখিনি কথা সেইখিনি আমি পাতি আছোঁ ভূপেন অখিলৰ বাকযুদ্ধৰ মাজতে পুনৰ 5 সমষ্টিত অকলেই কংগ্ৰেছৰ প্ৰাৰ্থী প্ৰদান কৰাৰ ইংগিত সাংসদ ৰকিব হুছেইনৰ কংগ্ৰেছৰ এই মন্তব্যৰ পিছতে ৰাইজৰ দলৰ সভাপতি অখিল গগৈয়ে কৈছিল যদি কংগ্ৰেছে 5 সমষ্টিত প্ৰতিদ্বন্দ্বিতা কৰিব পাৰে তেন্তে ৰাইজৰ দলেও দিব 5 সমষ্টিত প্ৰাৰ্থী ৰাইজৰ দলৰ স্থিতি আছিলে যে এবাৰ আমি কংগ্ৰেছ দলকে সহায় কৰিম আমি 2024 চনৰ লোকসভা নিৰ্বাচনতো ত্যাগ কৰিছিলোঁ আৰু আমি উপ নিৰ্বাচনতো ত্যাগ কৰিবলৈ প্ৰস্তুত আছিলোঁ কিন্তু এতিয়া কংগ্ৰেছৰ যিটো দাদাগিৰি দেখা গৈছে কংগ্ৰেছৰ যিটো উপদ্ৰৱ দেখা গৈছে এতিয়াতো আমাৰ কৰ্মীবিলাকে একদম স্পষ্টকৈ কৈ দিছে যে নাই আমাৰ গোটেই আমাৰ যিমানবিলাক উপ নিৰ্বাচন হ'ব উপ নিৰ্বাচনৰ প্ৰত্যেকটো সমষ্টিতে ৰাইজৰ দলৰ কেণ্ডিডেট দিব লাগে দুই নেতাৰ বাকযুদ্ধৰ মাজত এইবাৰ মধ্যস্থতাকাৰীৰ ভূমিকাত অৱতীৰ্ণ হৈছে লুৰিণজ্যোতি গগৈ বাদ বিবাদ অৰিয়া আমাৰ লক্ষ্য নহয় লক্ষ্য আমাৰ 2026 সেয়ে 2026ৰ লক্ষ্যৰে প্ৰতিটো বিৰোধী ৰাজনৈতিক দলক একেলগে কাম কৰাৰ আহ্বান জনালে লুৰিণজ্যোতি গগৈয়ে ইয়াৰ বাবে প্ৰতিটো দলে এৰিব লাগিব আত্ম অহংকাৰী পতনৰ মূল বুলি নীতিপাত দিলে ভূপেন অখিলক এৰা ধৰা আৰু বুজা পৰা এইটোৰ যোগেদিয়ে নিৰ্বাচন জিকাৰ মূল ৰণকৌশলটো তৈয়াৰ কৰিব পাৰি আমি অহংকাৰ কৰিলে পতন হ'ব যোনে নকৰো লাগিলে বিৰোধীৰ এটাও ভোট যাতে বিভাজন নহয় তাৰে শক্তিশালী ৰণকৌশল প্ৰস্তুত কৰাৰ আহ্বান লুৰিণজ্যোতি গগৈৰ অন্যথা সম্ভৱ নহয় বিৰোধীৰ জয় 2021ৰ নিৰ্বাচনৰ পৰা অভিজ্ঞতা গ্ৰহণৰ আহ্বান জনালে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা আৰু অখিল গগৈক পিছে তথাকথিত বিৰোধী ঐক্যৰ সাধাৰণ সম্পাদক লুৰিণজ্যোতি গগৈয়ে আগবঢ়োৱা এনে পৰামৰ্শ এতিয়া গ্ৰহণ কৰিবনে ভূপেন বৰা বা অখিল গগৈয়ে
গুৱাহাটীৰ পৰা বলেন ভট্টাচাৰ্যৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট। যি বস্তু লৈ ওলাইছে উচিত মূল্যটো আমাক নিদিয়ে। উচিত মূল্য মানে এথেন আৰু আমি আৰু খেতিবিলাকৰ আৰু কি উচিত মূল্য পাম। যিকেইটা বানপানীৰ পৰা মৰি পেলাই বাচা আছিলে তাকো বেচিবলৈ বজাৰ কৰিলে দাম নাপাওঁ, আমি কিনিবলৈ গ'লে ওপৰত দাম লয়। অসহায় ৰাজ্যৰ কৃষক। ৰাজ্যৰ কৃষকৰ হাতত নাই বজাৰ ব্যৱস্থা। ৰাজ্যৰ বজাৰ আৰু পথাৰত দপদপাই ফুৰিছে দালাল ৰূপী এছবিআই। কৃষকক উৎপাদিত সামগ্ৰীৰ বজাৰ দিয়াত গুৰুত্ব নাই চৰকাৰৰ। চৰকাৰ প্ৰশাসনে নিয়ন্ত্ৰণ কৰিব নোৱাৰা মধ্যভোগীয়ে শুহি শুহি খাইছে কৃষিজীৱী গঞাৰ তেজ। চলে বলে কৌশলে পানীৰ দৰত কৃষকৰ উৎপাদিত সামগ্ৰী ক্ৰয় কৰি পকেট গৰম কৰিছে মধ্যভোগী। শাক পাচলিত 200% পৰ্যন্ত মুনাফা অৰ্জন কৰে মধ্যভোগী। দশকৰ পিছত দশক ধৰি ৰাজ্যৰ পথাৰ আৰু বজাৰ নিজৰ ৰাজত্ব চলোৱা মধ্যভোগীক নাকি লগাবলৈ ঢিল মানুহ পদক্ষেপ লোৱা নাই চৰকাৰ অথবা প্ৰশাসনে, যাৰ ফলশ্ৰুতিত দুৰ্দশাই লগ নেৰা হৈছে চহাগ। অফ হেডলাইন্স আগবঢ়াইছে কিংষ্টন এডুকেশ্যনেল ইনষ্টিটিউট। ইমাজিন, ইনোভেট, ইনস্পায়াৰ। মোদী চৰকাৰ 3.0 প্ৰথমখন পূৰ্ণাংগ বাজেট দাখিল। কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে দাখিল কৰা বাজেটত 9টা ক্ষেত্ৰত বিশেষ গুৰুত্ব। নিয়োগ আৰু দক্ষতা বিকাশৰ বাবে প্ৰধানমন্ত্ৰীৰ 5খন আঁচনি, 5 বছৰত 4.1 কোটি যুৱ নিয়োগৰ বাবে 2 লাখ কোটি টকা ধাৰ্য। বান বিধ্বস্ত অসমলৈ কেন্দ্ৰীয় চৰকাৰৰ আৰ্থিক সহায়। অসমৰ বান খহনীয়া নিয়ন্ত্ৰণৰ বাবে কেন্দ্ৰৰ বিশেষ পুঁজি ঘোষণা। অসমৰ বান প্ৰতিৰোধ ব্যৱস্থাপনাৰ বাবে 2024-25 বৰ্ষৰ কেন্দ্ৰীয় বাজেটত বিশেষ গুৰুত্ব। হ্ৰাস পাব কৰ্কট ৰোগৰ 3বিধ ঔষধৰ দাম কমিব সোণ, ৰূপ, প্লেটিনাম, কাপোৰ, জোতা, চেণ্ডেল, চামৰাৰ সামগ্ৰীৰ। হ্ৰাস পাব দেশীয় মোবাইল ফোন আৰু পাৰ্টছৰ দাম। প্লাষ্টিকৰ সামগ্ৰীত 25% দাম বৃদ্ধি। আয়কৰ ষ্টেণ্ডাৰ্ড ডিডাকশ্যন 50,000 পৰা 75,000 টকালৈ বৃদ্ধি। আয়কৰ নিউ টেক্স ৰিজিউমৰ অধীনত বিশেষ ৰেহাই বাজেটত 3 লাখ টকালৈ সম্পূৰ্ণ ৰেহাই হ'ব আয়কৰ। 3ৰ পৰা 7 লাখ টকালৈ 5%, 7ৰ পৰা 10 লাখ টকালৈ 10%, 10ৰ পৰা 12 লাখ টকালৈ 15% আৰু 15 লাখ টকাৰ ওপৰত 30% আয়কৰ আৰোপ। বাজেট দাখিলৰ পিছতে ভাৰতীয় শ্বেয়াৰ বজাৰৰ 1% পতন। নিফটি 50 সূচাংকৰ 1% হ্ৰাসেৰে 24,225 পইণ্ট স্পৰ্শ। চেনচেক্সৰ 80,024 পইণ্ট স্পৰ্শৰে 1% হ্ৰাস। বানৰ পিছতে ৰাজ্যত জাপানীজ এনকেফেলাইটিছৰ প্ৰাদুৰ্ভাৱ। জাপানীজ এনকেফেলাইটিছ তথা জাপানীজ এনকেফেলাইটিছ সদৃশ ৰোগত আক্ৰান্ত হৈ অৰ্ধশতাধিক লোকৰ মৃত্যু। তিতাবৰত এগৰাকী কিশোৰীৰ বিপৰীতে কলিয়াবৰত এগৰাকী বৃদ্ধাৰ মৃত্যু। বৰ্তমানো বিভিন্ন জিলাত হস্পিতালে চিকিৎসাধীন শতাধিক। জাপানীজ এনকেফেলাইটিছ ৰোধৰ বাবে স্বাস্থ্য বিভাগৰ বিশেষ পদক্ষেপ। টপ হেডলাইন্স আগবঢ়াইছে কিংষ্টন এডুকেশ্যনেল ইনষ্টিটিউট। ইমাজিন, ইনোভেট, ইনস্পায়াৰ। মধ্যভোগীয়ে হঠাতে সামগ্ৰীৰ দাম বঢ়োৱা আৰু কমাব পৰা ক্ষমতা নিজৰ হাতত ৰখাৰ বাবে এতিয়া খেতি কৰিবলৈ বাদ দিছে বহু কৃষকে। এফালে মধ্যভোগীৰ দপদপনি, আনফালে চৰকাৰৰ নীৰৱতা। বাৰম্বাৰ হোৱা বানেও কঙাল কৰিছে অসমৰ কৃষকক। মৰাণকে ধৰি ৰাজ্যৰ প্ৰান্তে প্ৰান্তে বানে কৃষকৰ উৎপাদিত শস্য নষ্ট কৰি পেলোৱাত পানীত হাঁহ নচৰা অৱস্থা হৈছে কেৱল কৃষি কাৰ্যৰে বছৰটোলৈ পেটৰ ভাত মুঠি মোকলোৱা কৃষিজীৱী ৰাইজৰ। ব্যুৰো ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। যি বস্তু লৈ ওলাইছে উচিত মূল্যটো আমাক নিদিয়ে। উচিত মূল্য মানে এথেন আৰু আমি আৰু খেতিবিলাকৰ আৰু কি উচিত মূল্য পাম। যিকেইটা বানপানীৰ পৰা মৰি পেলাই বাচা আছিলে তাকো বেচিবলৈ বজাৰ কৰিলে দাম নাপাওঁ, আমি কিনিবলৈ গ'লে ওপৰত দাম লয়। অসহায় ৰাজ্যৰ কৃষক। ৰাজ্যৰ কৃষকৰ হাতত নাই বজাৰ ব্যৱস্থা। ৰাজ্যৰ বজাৰ আৰু পথাৰত দপদপাই ফুৰিছে দালাল ৰূপী এছবিআই। কৃষকক উৎপাদিত সামগ্ৰীৰ বজাৰ দিয়াত গুৰুত্ব নাই চৰকাৰৰ। চৰকাৰ প্ৰশাসনে নিয়ন্ত্ৰণ কৰিব নোৱাৰা মধ্যভোগীয়ে শুহি শুহি খাইছে কৃষিজীৱী গঞাৰ তেজ। চলে বলে কৌশলে পানীৰ দৰত কৃষকৰ উৎপাদিত সামগ্ৰী ক্ৰয় কৰি পকেট গৰম কৰিছে মধ্যভোগী।
শাক-পাচলি 200% পৰ্যন্ত মুনাফা অৰ্জন কৰে মধ্যভোগীয়ে। দশকৰ পিছত দশক ধৰি ৰাজ্যৰ পথাৰ আৰু বজাৰ নিজৰ ৰাজত্ব চলোৱা মধ্যভোগীক নাকি লগাবলৈ তিল মানুহ পদক্ষেপ লোৱা নাই চৰকাৰ অথবা প্ৰশাসনে, যাৰ ফলশ্ৰুতিত দুৰ্দশাই লগ নেৰা হৈছে চহা কৃষকক। মধ্যভোগীয়ে হঠাতে সামগ্ৰীৰ দাম বঢ়োৱা আৰু কমাব পৰা ক্ষমতা নিজৰ হাতত ৰখাৰ বাবে এতিয়া খেতি কৰিবলৈ বাদ দিছে বহু কৃষকে। এফালে মধ্যভোগীৰ দপদপনি, আনফালে চৰকাৰৰ নীৰৱতা। বাৰম্বাৰ হোৱা বানেও কঙাল কৰিছে অসমৰ কৃষকক। মৰাণকে ধৰি ৰাজ্যৰ প্ৰান্তে প্ৰান্তে বানে কৃষকৰ উৎপাদিত শস্য নষ্ট কৰি পেলোৱাত পানী ঢা নচৰা অৱস্থা হৈছে কেৱল কৃষি কাৰ্যৰে বছৰটোলৈ পেটৰ ভাত মুঠি মোকলোৱা কৃষিজীৱী ৰাইজৰ। ব্যুৰো ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। জাতীয় ফল নেমুক লৈ দালালি, দালালৰ হাতোৰাত অসমৰ জাতীয় ফল। নেমু খেতি কৰি বিপাঙত অসমীয়া কৃষক। অন্যান্য পাচলিটো দূৰৰে কথা, স্বাগতম জনাইছোঁ। বিৰতিৰ পিছত চৰ্চা কৰি আছোঁ বাজেট আৰু বাজেটত কেইবাটাও বিষয় আছে। আমি মূলতঃ অসমৰ বিষয়ে সদায় কথা পাতিবলৈ বিচাৰিম। দেশৰ বিষয়সমূহ আমি ইতিমধ্যে সামৰিছোঁ। ই কমাৰ্চৰ বাবে আপোনাৰ প্লেটফৰ্মত GST TDS কমাই দিছে, ভাল কথা। আপোনাৰ কেইটামান সামগ্ৰীৰ আপোনাৰ দাম কমাইছে, তাৰ ভিতৰত দেশত নিৰ্মিত মোবাইল ফোনো আছে। সোণ, প্লেটিনাম ইত্যাদিৰ তেওঁলোকে 6.5% আৰু 6% কৰ হ্ৰাস কৰিছে, সেয়াও ভাল কথা। দেশৰ সাপ্তাহিক বজাৰ, ফাষ্ট ফুড, ষ্ট্ৰীট ফুড ইত্যাদি কথাক স্বীকৃতি দিছে, সেইবোৰ বৰ ভাল কথা হৈছে। নিবনুৱাৰ কাৰণে বৰ আঁচনি আছে। কেতিয়াবা এনেকুৱা হয় ভাৰত চৰকাৰে খুব ভাল ভাল ডাঙৰ ডাঙৰ আঁচনি লয়, আমি সেই আঁচনিসমূহৰ পৰা আঁতৰি যাওঁ। অলপতে মই সমবায় বিভাগৰ কথা চৰ্চা হৈছিল। সমবায় বিভাগৰ মই এটা অনুষ্ঠানত গ'লে আমাৰ সমবায়সমূহ সফল সমবায় হিচাপে ল'ব পৰা নাই, সমবায় আন্দোলনটোত আমি ক'ৰবাত পাছ পৰি ৰৈছোঁ। অৰ্থাৎ ভাৰত চৰকাৰৰ এজেণ্ডা গৃহমন্ত্ৰী অমিত শ্বাহক ইয়াৰ আগৰবাৰতে সমবায় মন্ত্ৰী কৰি সেইটো এটা মেজৰ ডিপাৰ্টমেণ্ট হিচাপে এষ্টাব্লিছ কৰিলে, য'ত সমবায়টো এটা নগণ্য আৰু একাষৰীয়া বিভাগ আছিল আৰু তালৈ ফাণ্ডিং কৰিলে। কিন্তু আমি সুবিধাবোৰ ল'ব পৰা নাই। এতিয়া সমবায়ৰ কাৰণে যিমান ফাণ্ডিং হৈছে আৰু যিমান সমবায়ৰ কাৰণে সুবিধা আছে সকলোতে অগ্ৰাধিকাৰ চাবলগীয়া হৈছে। বৰপূজাৰী ডাঙৰীয়াই এই কথাটো কৈ আছিল, সমবায় বিশেষভাৱে বৰপূজাৰী ডাঙৰীয়াই উল্লেখ কৰিছিল। মই কৈছোঁ যে সমবায় আন্দোলনটো জীৱিত ৰাখিবলৈ হ'লে অসমত নতুনকৈ ইয়াৰ জন্ম ল'ব লাগিব। পুৰণা যিবিলাক আছিলে সমবায় বন্ধ হৈ গ'ল। ভলাগুৰি কোঅপাৰেটিভ বেংক আছিলে নগাঁৱত, কলিয়াবৰৰ ফালে বোধ কৰোঁ, সেই বেংকটো বন্ধ হৈ গ'ল। এটা টাইমত একমাত্ৰ বেংক আছিলে কোঅপাৰেটিভ বেংক, এতিয়া মহাৰাষ্ট্ৰই তাকে ফ'ল' কৰি তেওঁলোকৰ তাত কৰিছে। এই বাজেটখনত আৰু এটা স্ক'প গভৰ্ণমেণ্টে হেৰুৱালে, সেইটো হ'ল FDIৰ কথা লিখা নাই। হয়তো ফাইনেন্স বিলখন মই চালে তেতিয়া গম পাম। ফৰেইন ডাইৰেক্ট ইনভেষ্টমেণ্টৰ কথা অলপ ক'ব লাগিছিলে, যে কিমান টকা তেওঁলোকে ইনভেষ্ট কৰিব বা কিমান টকা তেওঁলোকে তাত বিনিয়োগ কৰিব। ফৰেইন ডাইৰেক্ট ইনভেষ্টমেণ্টৰ কথা কওঁতে মই অসম চৰকাৰক এটা ৰিকুৱেষ্ট কৰিছিলোঁ ৰিচেণ্টলি, যে ডিফেন্সৰ কিছুমান প্ৰডাক্টছৰ স্পেয়াৰ পাৰ্টছ আমি ইজৰাইলৰ পৰা আনো, বেলেগ বেলেগ কাণ্ট্ৰিৰ পৰা আনো, জাৰ্মানীৰ পৰা আনো, ছুইডেনৰ পৰা আনো, বন্দুকৰ গুলিটো আমি ছুইডেনৰ পৰা আনো, কোটি কোটি টকাৰ আমি হাজাৰ হাজাৰ। এইবাৰ অকণমান চিনেৰিও সলনি হৈছে। যোৱা 3 মাহমানত মই চাইছোঁ ইজৰাইলকে ধৰি কেইখনমান দেশলৈ, সকলো অস্ত্ৰ নহয় কিন্তু আমি বন্দুকৰ ক্ষেত্ৰত, ৱেপনৰ ক্ষেত্ৰত আমি ব্ৰেক থ্ৰু কৰিছোঁ। আমি এতিয়া মানে আপুনি এছল্ট ৰাইফল ক্ষেত্ৰত আমি ছাপ্লায়াৰ হ'ব পাৰোঁ। আহিছে লাহে লাহে। আমি কি কৰিব পাৰোঁ, আমি অলপ এনেকুৱা লাগিছে লাইট এৰিয়েল ভেহিকুল আমি যিবোৰ আছে সেইবোৰ আমি অলপ বনাব। আমি যেনেকৈ ছেমি কণ্ডাক্টৰত গৈ আছোঁ, একদম অন্ধকাৰ হোৱা নাই আমাৰ এতিয়া এইটো ক্ষেত্ৰত। অৱশ্যে ডিফেন্সৰ সৰু সৰু প্ৰডাক্ট আমি কিছুমান কৰিব পাৰোঁ। MSMEত ইমান গুৰুত্ব দিছে, কিন্তু তাৰ মাজতে দুই এটা কথা এৰ খাই গৈছে। FDIৰ কথা এৰ খাই গৈছে, হয়তো দিবও পাৰে নাজানো। আৰু এটা কথা, ফাইনেন্সৰ কথাত মই চাইছোঁ লাষ্ট 10 yearsত চিদাম্বৰমে লাষ্ট দিছিলে বোধকৰো আমাক MNST এটা দিব লাগিছিলে, ব্লেক মাইনটো অলপ কমি গ'লহেঁতেন। ক্ষমাদান ফাইনেন্সিয়েল MNST যদি দিয়ে তেতিয়াহ'লে সেই পইচাখিনি ওলাই আহিলেহেঁতেন। বহুত হাজাৰ হাজাৰ আৰু এটা চিৰিজ লগা হৈছে MNST লাগে, পাৰে কৰিব পাৰে। আৰু এটা কথা লগতে কৈ পেলাই মই সমাপ্ত কৰিছোঁ, সেইটো হ'ল আমি যেনেকৈ GSTত সীমাহীন টকা পাইছোঁ। এতিয়া GSTত এটা টেগ আছে, আপুনি কাপোৰযোৰ কিনিলে লগে লগে আপোনাৰ GSTত আহি গ'ল, কিনোতাৰো আহিলে, বেচোতাৰো আহিলে। ঠিক তেনেকৈ এক্সপেণ্ডিচাৰটো যেতিয়া গভৰ্ণমেণ্ট এক্সপেণ্ডিচাৰ কৰে তাতো এটা টেগ লাগিলে বেয়া নাছিলে, মানে সকলোৱে যাতে সৰ্বসাধাৰণ ৰাইজে পায়। হয় ঠাকুৰীয়া ডাঙৰীয়া। হয়, এইটো যিটো কথা আপোনাৰ কৈছে যে আমাৰ কোঅপাৰেশ্যনৰ ফাণ্ডিঙৰ কথা বা বেলেগ বেলেগ ক্ষেত্ৰত ফাণ্ডিঙৰ কথা, এইটো ক্ষেত্ৰত আমি একচুৱেলি ৰেভিনিউ ৰিচিপ্টৰ পৰা কথাটো আৰম্ভ কৰিব পাৰোঁ। ৰেভিনিউ ৰিচিপ্ট এতিয়া চৰকাৰৰ হাততো যথেষ্ট পইচা, বিশেষকৈ চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ হাতত অজস্ৰ টকা। তেওঁলোকে এতিয়া সেইখিনি ক'ত কেনেকৈ পাৰ্ক কৰে সেইটো আচলতে ভালকৈ চেনেলাইজ কৰি
এতিয়া মেইন ইম্পৰ্টেণ্ট পইণ্টটো হৈছে ইয়াতে যে চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ হাতত যিখিনি পইচা আছে সেইখিনি ডিভলিউশ্যনটো কেনেকৈ হ'ব আমাৰ ষ্টেটবিলাকৰ মাজত যিটো ডিভলিউশ্যনৰ যিটো ফৰ্মুলা সেই ফৰ্মুলাটো ফাইনেন্স কমিশ্যনে ডিটাৰমিন কৰে তাৰ বাহিৰেও যিখিনি চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ যিটো ডিছক্ৰেশ্যনেৰী পাৱাৰ সেইটো আপোনাৰ CSS বা CSEC হিচাপত এনেকৈ যিখিনি আহে গ্ৰাণ্টছ ইন এইড যিখিনি তাৰপিছত আহে সেই বস্তুখিনিৰ ক্ষেত্ৰত আমাৰ এতিয়া আমাৰ ষ্টেট গভৰ্ণমেণ্টবিলাকৰ বাৰ্গেনিং পাৱাৰ হওক বা পলিটিকেল আপোনাৰ চিটুৱেশ্যন ইকনমিক চিটুৱেশ্যন এই কথাবিলাকে যথেষ্ট গুৰুত্ব পাব সেই ক্ষেত্ৰত এতিয়া আপোনাৰ আমাৰ বিহাৰ অন্ধ্ৰপ্ৰদেশ এই ক্ষেত্ৰত যিটো কথাটো কোৱা হৈছে অলপমান মই বেলেগকৈ কথাটো এটা চাব বিচাৰিছোঁ এতিয়া বিহাৰৰ ক্ষেত্ৰত এইবাৰ ধৰক যথেষ্টখিনি আপোনাৰ পেকেজ ঘোষণা কৰিছে যথেষ্ট সুবিধা প্ৰদান কৰা হৈছে এতিয়া আমাৰ এটা সমীক্ষাত প্ৰকাশ কৰা হৈছে যে বহু বছৰ ধৰি আমাৰ যিটো ডেভেলপমেণ্ট স্পেণ্ডিং অল ষ্টেট গভৰ্ণমেণ্টৰ সেই ডেভেলপমেণ্ট স্পেণ্ডিঙৰ আপোনাৰ 60% হে অকল বিহাৰত আছে মানে অল ষ্টেটৰ যিটো এভাৰেজ স্পেণ্ডিং তাৰে 60% লেছ বিহাৰত হৈ আছে গতিকে সেই ক্ষেত্ৰত যদি আমি ডেভেলপ কৰিবলগীয়া হয় গোটেই আমাৰ হেৰিখন ইণ্ডিয়া এজ এ কাণ্ট্ৰি তেতিয়াহ'লে আমি নিশ্চয় বিহাৰৰ নিচিনা দেশবিলাককো ৰাজ্যবিলাকো আমি হেৰি কৰিব লাগিব কিন্তু কথা হৈছে আমি এইটো এটা হয়তো কোৱেলিশ্যন ধৰ্ম কিছুমান কৰিবলগীয়া হৈছে সেইটো বেলেগ কথা কিন্তু বিহাৰ ইজ এ ভেৰি আণ্ডাৰ ডেভেলপ ষ্টেট সেইটো অন্ধ্ৰপ্ৰদেশৰ কোষ্টেল অন্ধ্ৰ গৈছে ৰয়েলসীমা গৈছে সি কিন্তু অন্ধ্ৰৰ মানে দুৰ্ভগীয়া মাছমৰীয়া মানুহৰ দুখ দেখিলে কিন্তু গম পাই যাব একদম আৰু অন্ধ্ৰপ্ৰদেশৰ এইবাৰ প্ৰব্লেমটো হৈছে কি যিটো বাইফাৰ্কেশ্যন হৈ গ'ল সেইটো কাৰণে আকৌ অন্ধ্ৰ ৰিবিল কৰিবলগীয়া হৈছে সেইটো এটা কথা এতিয়া কথা হৈছে বিহাৰৰ নিচিনাকৈ বাকী ষ্টেট আছে ডেফিনেটলি আছে কিন্তু বাকী ষ্টেটবিলাককো হয়তো দিব লাগে ডেট ইজ এ ডিফাৰেণ্ট ইছ্যু অল টুগেডাৰ কিন্তু সকলো ষ্টেট ডেভেলপ হ'ব লাগিব সেইটো কথা আৰু আমাক দিবলগীয়া বস্তুৰ ভিতৰত আমাৰ কিছুমান লিমিটেড বিষয়হে লাগে আমাক ডাঙৰ ৰাস্তাকেইটা প্ৰথমতে লাগে আমিতো বহুত বস্তু বিচাৰি থকা নাই ভাৰত চৰকাৰ নিচিনা আমাক ভাল ৰাস্তাকেইটা লাগে এডুকেশ্যনেল হেল্থ ইনফ্ৰাষ্ট্ৰাকচাৰ আৰু বেছি লাগে আমাক অলপ ছ'চিয়েল ছেক্টৰত আমাক কিছু লাগে আৰু আমাৰ পাৱাৰ ছেক্টৰত আমাক অলপ মানে লাগে এইকেইটা বিষয় বৰুৱা ডাঙৰ এতিয়া এই বাজেটখনৰ আৰু এটা ইণ্টাৰেষ্টিং পইণ্ট আছে নৰ্থ ইষ্টৰ যদি চৰকাৰখিনিয়ে ভালকৈ চায় যে লং টাৰ্ম ইণ্টাৰেষ্ট ফ্ৰী টুৰিজিম 50 বছৰলৈ লং টাৰ্ম ইণ্টাৰেষ্ট ফ্ৰী মতলব টুৰিজিম ছেক্টৰৰ কাৰণে গভৰ্ণমেণ্ট অফ ইণ্ডিয়াৰ পৰা লোন ল'ব পাৰিব সেইটো এটা বহুত ডাঙৰ এই কাৰণে কাৰণ নৰ্থ ইষ্ট হৈছে টুৰিজিম হব আৰু ইয়াত এটা এডুকেশ্যন মানে ছিষ্টেম আছে যে আজি তাৰিখত কি হৈছে মেডিকেল টুৰিজিম চবতকৈ এটা ডাঙৰ এটা হেৰি হৈছে কাৰণ আপুনি যদি চাই চাউথ ইষ্ট এছিয়া চেণ্ট্ৰেল এছিয়া চবতকৈ মেডিকেল টুৰিজিমত যেতিয়া দিল্লী আহে দিল্লীত আহি 6-7 মাহ ট্ৰিটমেণ্ট কৰিব লাগে সেই সময়ত কি হয় সিহঁতে পাহাৰীয়া ৰাজ্যবিলাকক গুচি যায় এমাহমান ট্ৰিটমেণ্ট কৰাৰ পাছত যেতিয়া সেইটো কিন্তু নৰ্থ ইষ্টত যদি সেই ব্যৱস্থাটো থাকে মেডিকেল টুৰিজিমৰ ক্ষেত্ৰত বা টুৰিজিম ছেক্টৰত কাৰণ যদি আমি চাউথ ইষ্ট এছিয়াৰ লগত আমাৰ যদি কানেক্টিভিটি হৈ যায় গতিকে সেইটো এটা প্লাছ পইণ্ট আৰু ইয়াত এটা আৰু এটা প্লাছ পইণ্ট আমি দেখিছোঁ যোৱা কেইদিনমানত মই ডাটা এনালাইচিছ কৰি দেখিছোঁ আমাৰ ধৰক GNRC বা নেম কেয়াৰ তেওঁলোকৰ বিশেষ কাৰণত কিছু বাংলাদেশ ইত্যাদি ৰাজ্যৰ পৰা পিছে আহিছে ভূটানৰ পৰাও কিছু আহিছে কিন্তু একে সময়তে আকৌ অসমৰ পৰা নেপাললৈ চকু ডাক্তৰকে ধৰি বহুত নাইকিয়া সেইটো কাৰণে এতিয়া নেক্সট আহিছে এই বাজেটখনত যিটো ইকনমিক ৰেলিঅ' কৰিডৰ ৰেল কৰিডৰ আটাইতকৈ ডাঙৰ কথাটো চাওক মই আপোনাক এটা কৈছে আপোনাৰ মাংলুৰ যিটো পৰ্ট এইটোৰ ওপৰত ভাৰত চৰকাৰ মাংলুৰ পৰ্টটো জাপানে ডেভেলপ কৰিছিলে কৰ্ণাটকা আৰু এই পৰ্টটো বা কি হৈছে আইৰণৰ জাহাজে সিহঁতে বিদেশলৈ জাপানলৈ লৈ যায় আৰু জাপানত সেইটো আইৰণৰ পৰা ষ্টিল বনাই আকৌ ইণ্ডিয়াতে বেচে ইণ্ডিয়াতে ওলোটাই আকৌ ইয়াৰ পৰা নিয়ে 7 টকাত আৰু আমাক 7,000 টকাত বেচে আমাৰ সেই যে কৰিডৰ লিংকবিলাক নাই পৰ্টবিলাকৰ লগত এতিয়া কৈছে যে ইণ্ডিয়ান ৰেলৱে যিটো 3টা কৰিডৰ বনাব এনাৰ্জি ছেক্টৰ চিমেণ্ট ছেক্টৰ আৰু এটা ছেক্টৰ আছিলে এই ছেক্টৰত মানে কৰিডৰ বনাব যিবিলাক মানে হাই ৰোড হয় যেনেকৈ গুৱাহাটী দিল্লী কানেক্টিভিটি যিটো ৰোড এইটো কিন্তু নৰ্থ ইষ্ট ডেভেলপ কৰিবলৈ হ'লে এইটো কি 2 লেন কৰিবই লাগিব 2টা হেৰিয়াত কৰিবই লাগিব 2টাত থাকিলেই নহ'ব এটা আজিকালি নতুন আহিছে যে ৱাগন টেক মানে আজি তাৰিখত দিল্লীৰ পৰা বা ক'ব বস্তু আহি অসমত পাবলৈ হ'লে কি হয় ৱাগন টেকত স্পীডটো বাঢ়িব ইকনমিক কৰিডৰ তেতিয়া বস্তুটো কষ্টিংটো কমি যাব গতিকে তাতে কি হৈছে উত্তৰ পূৰ্বাঞ্চলত বেনিফিট হ'ব বেছিকৈ ইয়াত ক্ষেত্ৰত গুৱাহাটীকো কানেক্ট কৰাৰ কথা এটা চলি আছে এই স্পেচিয়েল কৰিডৰটোত গতিকে এই স্পেচিয়েল কৰিডৰটো তাত এটা উল্লেখ কৰিছে সেইটো এটা এই বাজেটখনৰ এটা মানে স্পেচিয়েল যে ইকনমিক ৰেলিঅ' কৰিডৰ এই বাজেটখনৰ এটা খাছ মানে আমাৰ কাৰণে এটা ভাল যদি ইয়াত যদি আমি ইনিচিয়েটিভ লওঁ কিন্তু ইনিচিয়েটিভ কি হৈছে আমাৰ MP সকলে টোটালি ইনিচিয়েটিভ ল'ব লাগিব আৰু এটা কথা আপুনি ঠিকেই কৈছে কিন্তু ব্ৰহ্মপুত্ৰৰ 2টা পাৰে 2টা ৰাস্তা হোৱাৰ কথা আছিলে মই তাৰ ওপৰত কিতাপ এখনো লিখিছিলোঁ কিন্তু কথাটো হ'ল কি সেই কথাষাৰ তল পৰিলে আপুনি মন কৰিছেনে ব্ৰহ্মপুত্ৰৰ 2 পাৰে আগৰ গভৰ্ণমেণ্টৰ দিনত এটা কথা ওলাইছিল যে 2টা পাৰে 2টা ৰাস্তা মই সদ্যহতে এই ৰাস্তা দুটা বিৰোধী নাই কৰিবলৈ চেষ্টা চলাইছিল আৰু এটা কথা
এই যে পাইপলাইন এটা ডেড পাইপলাইন আছে বুলি কোৱা যায় সেই ডেড পাইপলাইনটোৰ অল্টাৰনেটিভ যদি এটা ৰাস্তা কৰিব পৰা যায় তেতিয়া আমাৰ যিটো নেশ্যনেল হাইৱেত প্ৰেছাৰ যিটো পৰিছে ৰাস্তা এটাহে এতিয়া এটা দ্বিতীয় বিকল্পটো কোনো নাই পলাই মেলি গাঁৱে ভূঞে গ'লে বাৰু বেলেগ কথা গতিকে বিকল্প এটা ৰাস্তাৰ ব্যৱস্থা কৰিলে বেয়া নাছিলে মোৰতো অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়ালে এটা অনুৰোধে সদায় আছে যে গুৱাহাটী নাৰেংগীৰ পৰা জালুকবাৰীলৈ যোৱা অংশটো যিটো পাইপলাইন আছে সেইটো অসম চৰকাৰে অইলৰ পৰা লৈ ল'ব লাগে অইলক ক'ব লাগে কুৰুৱাদি এখন দলং বনাই অইল ইণ্ডিয়া ভাৰত চৰকাৰ ডাঙৰ প্ৰতিষ্ঠান পইচা আছে কুৰুৱাদি দলং বনাই কৰি দিব লাগে আৰু ইয়াত ডাবল ডেকাৰ ইয়াত আচলতে ডাবল ডেকাৰ 200 লেপীয়া ৰাস্তা বনাই দিব লাগে নাৰেংগীৰ পৰা জালুকবাৰীলৈ গুৱাহাটীৰ মোটামুটি আপোনাৰ বাণিজ্যিক ব্যৱসায় ডাঙৰ সংস্থাপনৰ সুযোগ ওলাবৰ কাৰণে সেই ৰাস্তাটো দুই পাৰে বজাৰ দোকান হোটেল ধাবা ইত্যাদি হ'ব ৰেল আৰু ফ্ৰী ফ্ল' ৰেল আচলতে মনোৰেল কৰিব লাগে দ্বিতীয় এটা মই ভাবিছিলোঁ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়ালে মোৰ অনুৰোধ আছিল যে আমাৰ খানাপাৰা জালুকবাৰী বাইপাছটো বনাওঁতে তাৰ কাষতে এলিভেটেড অৰ্থাৎ মনোৰেল কৰিব লাগিছিল যি আমাৰ এলিভেটেড ওপৰত পোষ্ট বনাই আজি দিল্লীত যেনেকৈ কৰিছে আৰু সেইটো নি আমাৰ যোৰাবাদ বা খানাপাৰাত দুটা সৰু ষ্টেচন কৰি সোণাপুৰ এটা মেজৰ আপাৰ আছামৰ কাৰণে কমাৰ্চিয়েল আৰু প্ৰাইভেট ট্ৰেন্সপৰ্টেশ্যনৰ কাৰণে ৰেলৱে কৰিব লাগে খুব বেছি খৰচ নহয় আচলতে এই দুটা কাম কৰিবৰ কাৰণে আমি যদিও অসমৰ পৰা আমি ডাঙৰ খৰচ বুলিও ভাৰত চৰকাৰৰ কাৰণে তেনেই নগণ্য ৰেলৱেৰ বাবে একেবাৰে তেনেই নগণ্য কিন্তু এই দুটা কাম কৰিলে কি হয় গুৱাহাটী ট্ৰেফিক মেনেজমেণ্ট কাৰ্গো ট্ৰেন্সপৰ্টেশ্যন আৰু গাঁৱৰ খেতিয়ক আৰু পেচেঞ্জাৰ সকলো যোৰাবাটত এটা আমাৰ মন্দিৰটো আছে মন্দিৰটো পিছফালে আমাৰ অসম চৰকাৰৰ মাটি সেয়া তাত এটা ষ্টেচন ভাল কৰিব পাৰে আৰু খানাপাৰাত এই যে মেঘালয় বিচাৰি আছে এতিয়া যিখিনি আমাৰ সিপাৰে মাটি আছে তাতে পিছফালে খালী মাটি আছে তাত এটা ষ্টেচন কৰি দিব লাগে আৰু এলিভেটেড ৰেল ট্ৰেক কৰিব লাগে মানে ফ্লাইঅভাৰ নহয় অকল ৰেল ট্ৰেকটো কৰিব লাগে এলিভেটেড দুখাৰী ৰেল ট্ৰেক কৰিলে আমাৰ বিৰাট সুবিধা মনোৰেল চলাব বাছৰ নিচিনা আৰু আমি যাম এই দুটাটো মোৰ থাকিলে কিন্তু ব্ৰহ্মপুত্ৰৰ দুইফালৰটোত মই বিৰোধী হ'ব আৰু এটা ইয়াত এই বাজেটখনৰ ইণ্টাৰেষ্টিং কথা আছে যে যিটো আমাৰ স্মাৰ্ট চিটি প্ৰজেক্ট আনিছিলে ইয়াৰ আগৰ বাজেটত সেই স্মাৰ্ট চিটি বাজেট যিটো স্মাৰ্ট চিটি কনচেপ্ট আছিলে সেইটো লগভগ ফেইল হৈ গৈছিলে কিন্তু এইবাৰ বাজেটত সেইটো ৰিভাইভ কেনেকৈ কৰাইছে যে 100খন চিটিত কি হৈছে CBI কণ্ট্ৰল আজি চব গুৱাহাটী চবতকৈ মানে CBI কণ্ট্ৰল চবতকৈ সেইকাৰণে অসম বেনিফিট হ'ব মানে ডিব্ৰুগড় যোৰহাট এইবিলাকৰ যে CBI কণ্ট্ৰল সেইটো এটা কৈ দিলে আৰু এটা ক'লে যে ইণ্ডাষ্ট্ৰিয়েল মানে হব বনাব চিটিবিলাকক এটা হৈছে CBI কণ্ট্ৰল এটা হৈছে ইণ্ডাষ্ট্ৰিয়েল পাৰ্ক এটা হৈছে 100 চিটিত মানে প্লেগ্ৰাউণ্ড ছিষ্টেম থাকিব মানে সেই তিনিটা বস্তু এটা স্মাৰ্ট চিটিত আগতে আছিলে ক্লাব হৈ কিন্তু এতিয়া এটা তিনিটা বেলেগ বেলেগ শিতানত ধৰি লোৱা হ'ল যাৰ কাৰণে কি হৈছে এতিয়া ডেভেলপমেণ্ট কৰিবৰ কাৰণে ইজি হ'ব এইটো এটা মানে ভাৰতৰ বাজেটৰ কাৰণে এটা গুড কনচেপ্ট আৰু এইটোৱে কি হৈছে গুৱাহাটী যোৰহাট আৰু আমাৰ ডিব্ৰুগড় তেজপুৰ ইয়াৰ মানে ডেভেলপমেণ্ট হোৱাৰ এটা সুবিধা আছে চিটিবিলাক আৰু মানে আকৌ এবাৰ আহিছোঁ যে মানে মোৰ আচলতে এই শুনাৰ পৰা অলপ বেয়া লাগি আছে বিহাৰৰ বানপানীৰ কাৰণে বিহাৰ এখন আমি সদায় কওঁ যে খৰাং পীড়িত আৰু অতি উৎকট গৰম চুকা পীড়িত বুলি বিহাৰক কোৱা হয় বিহাৰৰ ফ্লাডটো তেনে অনগণ্য নেপালৰ পৰা সামান্য এটা অংশত হয় এবাৰ পাটনাত ডাঙৰ ফ্লাড হৈছিল মই তেতিয়া আকৌ পাটনাতে আছিলোঁ মই দেখিছোঁ 300মান মানুহ মৰিছিলে কিন্তু একদম নগণ্য অংশত ফ্লাড হয় তেওঁলোকে আচলতে সাঁতুৰিব নাজানে বানপানী দেখা নাই সেইকাৰণে মৰ্টেলিটি ৰেট বিহাৰত বেছি হয় কিন্তু আমাৰ ইয়াত ইমান বানপানী হয় আমাৰ একদম মানে এবাৰেই আমি দেখিছোঁ চৰকাৰে হিচাপ দিছে এটা সময়ত চৰকাৰে হিচাপ চাওঁতে 28খন জিলা হৈ গ'ল গভৰ্ণমেণ্টৰ ৰিপৰ্ট 28খন জিলা য'ত ফ্লাড এফেক্টেড হয় তাত এই বিষয়টো এটা বৰ গুৰুত্বপূৰ্ণ কথা কিন্তু আমাৰ কোনো ফাণ্ড মেনেজমেণ্ট মানে এনাউন্সমেণ্ট নাই দীৰ্ঘম্যাদী পৰিকল্পনা নাই সেইটো এটা অসুবিধা আমাৰ হৈ আছে আশা কৰিম যে এবাৰ মানে পৰৱৰ্তী পৰ্যায়লৈ হ'লেও চৰকাৰ সাজু হ'ব এটা কথা এতিয়া আপুনি চাব আমাৰ কেন্দ্ৰীয় চৰকাৰৰ মানে প্ৰমুখ যিখিনি যোজনা মানে মেজৰ স্কিমছ প্ৰায় 140খন মেজৰ স্কিমছ যিটো বাজেটত ইতিমধ্যে দিছে প্ৰত্যেকতে ফাণ্ড এলোকেশ্যনটো বাঢ়িছে মই আপোনালোকে কথা পাতি মই এইখিনিয়ে চাই আছিলোঁ ফাণ্ড এলোকেশ্যনটো বাঢ়িছে এতিয়া আপুনি যিটো কথা উল্লেখ কৰিলে এতিয়া আমাৰ যিটো আমাৰ ডিজাষ্টাৰ মিটিগেশ্যন ফাণ্ড বাঢ়িছে ফলত আমাৰ ষ্টেট হিচাপত আমি শ্বেয়াৰ বেছিকৈ পাম SDRFৰ হেৰি বাঢ়িছে আমি তাত পাম NDRFতো ফ'কাছ আছে NDRFৰ পইচাও হয়তো আমি যদি এইখিনি আমাৰ নলওঁ তেতিয়া আমি পাম গতিকে চাওক বানপানীৰ কাৰণে অসমে কম পাইছে বা কম পাব মই এইটো নাভাবোঁ আচলতে আমি যিখিনি তাত জমা দিয়া আছে এতিয়া অসমত আমাৰ 350 কিলোমিটাৰ আমি মথাউৰি বনাবলৈ আছে একদম এইটো কেলকুলেশ্যন 2 বছৰ লাগিব বুলি এতিয়া 200 কিলোমিটাৰটো মুখ্যমন্ত্ৰী ডাঙৰীয়াই ইতিমধ্যে চেংচন দি দিলে এইটো অক্টোবৰৰ পৰা ষ্টাৰ্ট হৈ যাব আবার বাকি থাকিলে 150 কিলোমিটাৰ গতিকে 150 কিলোমিটাৰ মথাউৰি বনাবৰ কাৰণে আমি পাম তাৰ উপৰিও আমাৰ যিবিলাক ইৰোশ্যন প্ৰটেকশ্যনৰ যিখিনি স্কিম এতিয়া আমাৰ ADBৰ যিটো আমাৰ স্কিম আছে কেন্দ্ৰীয় চৰকাৰে যিটো আমাৰ 90:10 আমাক যিটো দি আছে বা আমাৰ ৱৰ্ল্ড বেংকৰ যিটো আছে ব্ৰহ্মপুত্ৰৰ কাৰণে সেইখিনিত আমি পইচা পামেই গতিকে বানপানীৰ কাৰণে মোৰ মতে পইচাৰ অভাৱ নহ'ব কম নহ'ব আৰু এতিয়া আমাৰ যেহেতু নেকি কেন্দ্ৰীয় চৰকাৰে গুৰুত্ব দিছে গতিকে আমি কাম কৰি ল'ম সমস্যা হৈছে এতিয়া আমাৰ আৰু এটা কথা মই আপোনাক
মানে শেষত মই উল্লেখ কৰিব বিচাৰিছোঁ অসমখন যিহেতু নেকি আমাৰ ইয়াতে আমাৰ চেলেঞ্জ বহুত আছে যদিও আমি যোৱা সময়খিনিত প্ৰায় 35,000 কিলোমিটাৰ আমাৰ ৰাস্তা হ'ল গোটেই অসম ৰাজ্যখনত আমাৰ এতিয়াও মই বহুত ৰাস্তা বনাব লগা আছে কিছুমান প্ৰপ'জেল আছে এতিয়া আপুনি চাব আমাৰ জোনাইৰ পৰা মাজুলীলৈকে এটা ব্ৰহ্মপুত্ৰৰ পাৰত এটা ধুনীয়া মানে ৰাস্তা হ'ল ব্ৰহ্মপুত্ৰৰ যিটো মথাউৰি যিটো ৰাস্তা ৰাজীৱ বুঢ়াটো সেইটো মানে আহিছে ডিব্ৰুগড়লৈকে সেইটো যদি সেইটো কনচেপ্টটো এতিয়া আমাৰ ছাকচেছ হ'ল নাই অন ৰেকৰ্ড বৰ্তমানৰ জলসম্পদ বিভাগে মুখ্যমন্ত্ৰী পীযুষ হাজৰিকা যাকে এইটো কথা স্বীকৃতি নিদিওঁ কিয় এইটো মোৰ অন ৰেকৰ্ড ক'বলৈ কোনো দ্বিধা নাই যে এইবাৰ যিকেইটা পথ তথা মথাউৰি নিৰ্মাণ কৰিছে এইকেইটা কোৱালিটি ভাল হৈছে এইকেইটা সহজে নাভাঙিব নিচিনা মোৰ লাগি আছে অহা বছৰ মই কি ক'ব বিচাৰিছোঁ আপুনি আৰু এইবাৰ যদি মথাউৰি ভাঙিছে আমি খুব গালিগালাজ চৰকাৰ কৰি আছোঁ ময়ো গালিগালাজ কৰি আছোঁ কিন্তু এটা সূক্ষ্ম বিশ্লেষণৰ পিছত দেখা যায় যে পুৰণা মাথাউৰিকেইটা ভাঙিছে গতিকে জলসম্পদ বিভাগৰ কৰ্মচাৰীসকলে পুৰণা মাথাউৰি সুৰক্ষাৰ কাৰণে নিৰীক্ষণ নিশা নিশা পেট্ৰলিং বা বানপানীৰ সময়ত সক্ৰিয় হৈ থাকে এনেকুৱা কাম নকৰাৰ কাৰণে কিছু বিপদজনক কথা হৈছে আৰু ইমান নাই অসমত জলসম্পদ জলসিঞ্চন বিভাগৰ কৰ্মচাৰীক যদি সুভাষ দত্ত ডাঙৰে প্ৰশংসা কৰিবলৈ বিচাৰিছে মই ঘোৰ বিৰোধী মানে ব্ৰহ্মপুত্ৰৰ অসমৰ মানে অন্যতম মানে এটা কাম নোহোৱা আৰু একদম যিটো মানে মথাউৰিৰ ওপৰত যিটো ৰাস্তা কথা ক'লে বেয়া পাব সাধা মানুহৰ ডিপাৰ্টমেণ্ট আমাৰ চেলেঞ্জটো ক'ত আছে মই কৈছোঁ আমি এতিয়া ব্ৰহ্মপুত্ৰ যদি দক্ষিণ পাৰে আহোঁ আমাৰ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ যিটো অংশ তাত আমাক মথাউৰি বনাব নিদিয়ে সেইটো নেশ্যনেল পাৰ্ক আমি পবিতৰাৰ ওচৰৰ যিখিনি আমাৰ মৰিগাঁও জিলাৰ যিটো পাৰ্ক সেইটোত আমি বনাব নোৱাৰোঁ সেইটো নেশ্যনেল পাৰ্ক ইপাৰেও যদি চাওঁ ইপাৰে যিখন আমাৰ ৰাষ্ট্ৰীয় উদ্যান আছে সেই ৰাষ্ট্ৰীয় উদ্যানৰ ছাইডত আমি মথাউৰি লাগিব ন কাজিৰঙাত বানপানী লাগে কিন্তু কথা সেইটোৱেই গতিকে আমাৰ য'ত পৰা যায় এতিয়া যোৱা চৰকাৰৰ আমাৰ ঘোষণা আছিলে ঘোষণা অনুসৰি আমাৰ জোনাইৰ পৰা এতিয়া মাজুলীলৈকে হ'ল আৰু খুব ধুনীয়া মানে এটা মানে অল্টাৰনেটিভ এটা ৰোড মাজুলীৰ পৰা এতিয়া মোৰ ডিব্ৰুগড় ঘৰখনলৈ পাওঁতে মানে গড়মূৰৰ পৰা পাওঁতে মোৰ 2 ঘণ্টা সময় লাগে মাত্ৰ 2 ঘণ্টা সময় লাগে আপুনি গুৱাহাটীৰ পৰা এইটো ৰাস্তাই গ'লে 5 ঘণ্টাত আপুনি ইটানগৰ পায় গতিকে এতিয়া আমাৰ আছে মইতো কোৱা নাই আমাৰ পলাশবাৰীৰ পৰা আমাৰ একদম হেৰিয়ালৈকে গোৱালপাৰালৈকে আমাৰ সেইটো একদম ধুনীয়াকৈ বনাব পাৰি ঠিক তেনেকৈ আমাৰ ব্ৰহ্মপুত্ৰ উত্তৰ পাৰে কৰিব পাৰি এইটো আৰু এনেকুৱা সোনকালে কৰক আমি আৰু প্ৰশংসা কৰিব এইকেইটা ভাল হওক আৰু এই যে জলসম্পদ বিভাগৰ খালি প্ৰশংসাটোত বিষয়া কৰ্মচাৰী মোৰ ঘোৰ আপত্তি আছে এইটোত খালি যিবিলাক 2-4টা মানুহ নিষ্ঠা সহকাৰে পৃথিৱীৰ চবতে আছে আপুনি চাব টেঙাখাটত বিভাগ এটা নিষ্ঠা আমাৰ দুটা নিষ্ঠা মথাউৰিটো ভাগিলে কিন্তু এইখিনি বিষয়া কৰ্মচাৰী বনাই কমপ্লিট কৰি দিলে নহয় কোনটোত টেঙাখাটত যিটো মথাউৰি ভাঙিলে টেঙাখাটত মাথাউৰি এটা ভাঙিবলৈ এটা কথা শুনক এটা কথা লজিকেলি মনত ৰাখিব মাথাউৰি ক্ষেত্ৰত দততে সেইটো কাৰণে ক'লো যে এইকেইটা মানুহ তাৰমানে মই একদম এইটো কওঁ যে বেয়া মানে নেগলিজেন্স কৰ্মচাৰী আছে কিন্তু সুভাষ দত্ত ডাঙৰীয়া শুনক সুভাষ দত্ত ডাঙৰীয়া এইটো কথা আপুনি এটা ধ্যান দি মন দি শুনিব যে আপুনি ক'লে যে ৰিপেয়াৰ হয় সেইকাৰণে মই তেওঁলোকক ক'লোঁ যে তেওঁলোক কামচোৰ কৰ্মচাৰী এটা কথা মনত ৰাখিব যে হাতীমূৰাত যিটো ব্ৰিজ হ'ল 60 মিটাৰ বহল হ'ল বা 40 মিটাৰ 50 মিটাৰ বহল হ'ল 20 আপোনাৰ ধৰক 10 মিটাৰ বহল হ'ল আৰু দীঘল হ'ল 60 মিটাৰ এতিয়া আপুনি স্কোৱাৰ ফিটত উলিয়াওক যে আমাক কিমান মাটি লাগে সিমানখিনি মাটি আমাৰ ৰূপহী পালে আমাৰ সংখ্যালঘু অধ্যুষিত লোকসকলৰ বহু গাঁৱৰ মানুহ আছে সিহঁতে মূৰত হেডলোডিং কৰি পাচি দি কাটি পেলাই পুতি দিয়ে বৰ ডাঙৰ কাম এটা কৰি থকা নাই আজিৰ তাৰিখত নামপাৰৰ যুগত কিন্তু মন্ত্ৰীয়ে ইনষ্ট্ৰাকশ্যন দিয়াৰ কাৰণে এইবাৰ কৰিছে আগতে কিয়নো কৈছিল মাটি অলপ যে জমা ৰাখিব লাগে মই কামত নেগলেক্ট কৰা কৰ্মচাৰীসকলৰ কথা কোৱা নাই কিন্তু যিসকলে নিষ্ঠা কাম কৰে মাজুলী যিটো মাথাউৰি ধন্যবাদ মন্ত্ৰীৰ কাৰণে যে মাজুলী মাথাউৰিত মাটিখিনি পেলালে কিন্তু সেইখনেই মাটি পেলাবৰ কাৰণে আগৰ পৰা প্ৰিপেয়াৰ্ডনেছ নাছিল অত দিনৰ পৰাতো বিভাগটো শুই আছিল এইবাৰতো প্ৰথম প্ৰমাণ হ'ল যে পানী বাঢ়ি থাকোঁতেই বান হৈ থাকোঁতেই পানী সোমাই থাকোঁতে এটা সোমাই থকা ৰানিং ফ্ল' এটা বন্ধ কৰি দিব পাৰি মাথাউৰিত এইটো শুনা নাছিলোঁ কাৰণ বিভাগৰ কৰ্মচাৰীসমূহ ইয়াৰ আগলৈকে তেওঁলোকে একদম কামবিহীন কোনো মগজু নখটোৱা দৰমহা লোৱা আৰু এই তাজপাত খেলি চাধা মোহাৰি পাৰ কৰা এটা বেভাগ আছিল বেছিভাগে কেইজনমান ভাল মানুহ আছে তেওঁলোকৰ প্ৰতি আমাৰ অনাৰ আছে তেওঁলোকে একদম কাম কৰি আছে কিন্তু সেইকেইজনে বিভাগটোক ভাল বুলি 3-4জন 10জন 20জন 200জনে বিভাগটো ভাল বুলি ক'ব নোৱাৰে মই আকৌ ভাল কেইজনকহে ভাল বুলি কৈছোঁ বেয়া কেইজনক মানে হেড অফিচত থকা কেইজনমান মানুহৰ ইঞ্জিনিয়াৰ হেড অফিচত থকা কেইজনমান ইঞ্জিনিয়াৰ মই কাহিনী ক'ম ষ্টুডিঅ'ৰ পৰা ওলাই গৈয়ে ক'ব পাৰোঁ অন ৰেকৰ্ড আজি নকওঁ কেতিয়াবা আমি হয়তো ইনভেষ্টিগেশ্যন ফাইল হিচাপে কৰাম কাহিনী কৈ দিয়াৰ পাছত আপুনি বুজি পাই যাব ডিপাৰ্টমেণ্ট কিমান ভাল নাই আমি এতিয়া বাজেটৰ কথা পাতি আছোঁ বাজেটৰ কথাখিনি থাকি যাব নহ'লে এটা বিৰতি লৈছোঁ বিৰতিৰ পাছত উভতি আহিম চৰ্চা অব্যাহত থাকিব তেতিয়া নেমুৰ মূল্যবৃদ্ধিৰ ওপৰতো নিয়ন্ত্ৰণ নাই চৰকাৰৰ পানীৰ দৰত নেমু বিক্ৰী কৰিছে ৰাজ্যৰ কৃষকে
এটকীয়া নেমু বজাৰ পালেই হৈ পৰে ৪-৫ টকা। মধ্যভোগীৰ বাবে বিপৰ্যস্ত হৈছে কৃষকৰ জীৱন। মধ্যভোগীৰ দৌৰাত্মত উৎপাদিত সামগ্ৰীৰ উচিত মূল্যৰ পৰা বঞ্চিত হৈছে কৃষকসকল। অস্তিত্বহীন ৰাজ্যৰ কৃষি বিপণন বিভাগ। সামগ্ৰীত অসমীয়া কৃষকে নেমু খেতি কৰি প্ৰতি পোনত মাত্ৰ ৩০ৰ পৰা ৪০ টকাত বিক্ৰী কৰিবলগীয়া হৈছে। কিন্তু আমাৰ ইয়াত ৪০ টকা ৩০ টকা পোন চলি আছে। এতিয়া মধ্যভোগীখিনি আমাৰ পৰা সুবিধাখিনি ইয়াতে বেছিকৈ খায়। আমি যিমান পাওঁ মধ্যভোগীয়ে তাতকৈ দুগুণ পায়। আমাৰ এতিয়া ইয়াত ধৰক ৩০ টকা বা ৪০ টকা পোন নেমুৰ চলি আছে, কিন্তু বজাৰতো দাম বেছি চলি আছে। এতিয়া পাইকাৰী খুচুৰাকৈ কোনোবাই কিনিব গ'লে হালি ২০ টকা ৩০ টকাকৈ কিনে, কিন্তু আমাৰ ইয়াত পোন ৮০টাত ৩০ টকা চলি আছে। আনহাতে নগাঁৱৰ পাইকাৰী বজাৰত সেই নেমুৰ দাম হৈছেগৈ ১২০ৰ পৰা ১৫০ টকা। খুচুৰা বজাৰত প্ৰতিটো নেমু বিক্ৰী হৈছে ৪ৰ পৰা ৫ টকা দৰত। নগাঁৱৰ পৰা নীলোৎপল বৰাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। জাতীয় ফল নেমুক লৈ দালালি। দালালৰ হাতোৰাত অসমৰ জাতীয় ফল। নেমু খেতি কৰি বিপাঙত অসমীয়া কৃষক। অন্যান্য পাচলিটো দূৰৰে কথা, জাতীয় ফল হিচাপে স্বীকৃতি দিয়া নেমুৰ মূল্যবৃদ্ধিৰ ওপৰতো নিয়ন্ত্ৰণ নাই চৰকাৰৰ। পানীৰ দৰত নেমু বিক্ৰী কৰিছে ৰাজ্যৰ কৃষকে। এটকীয়া নেমু বজাৰ পালেই হৈ পৰে ৪-৫ টকা। মধ্যভোগীৰ বাবে বিপৰ্যস্ত হৈছে কৃষকৰ জীৱন। মধ্যভোগীৰ দৌৰাত্মত উৎপাদিত সামগ্ৰীৰ উচিত মূল্যৰ পৰা বঞ্চিত হৈছে কৃষকসকল। অস্তিত্বহীন ৰাজ্যৰ কৃষি বিপণন বিভাগ। সামগ্ৰীত অসমীয়া কৃষকে নেমু খেতি কৰি প্ৰতি পোনত মাত্ৰ ৩০ৰ পৰা ৪০ টকাত বিক্ৰী কৰিবলগীয়া হৈছে। কিন্তু আমাৰ ইয়াত ৪০ টকা ৩০ টকা পোন চলি আছে। এতিয়া মধ্যভোগী ওচৰ চুবুৰীয়াসকলে লগাইছে ষ্ট্ৰং মানে মাইট এণ্ড ষ্টীল। সুবিধাখিনি ইয়াতে বেছিকৈ খায়। আমি যিমান পাওঁ মধ্যভোগীয়ে তাতকৈ দুগুণ পায়। আমাৰ এতিয়া ইয়াত ধৰক ৩০ টকা বা ৪০ টকা পোন নেমুৰ চলি আছে, কিন্তু বজাৰতো দাম বেছি চলি আছে। এতিয়া পাইকাৰী খুচুৰাকৈ কোনোবাই কিনিব গ'লে হালি ২০ টকা ৩০ টকাকৈ কিনে, কিন্তু আমাৰ ইয়াত পোন ৮০টাত ৩০ টকা চলি আছে। আনহাতে নগাঁৱৰ পাইকাৰী বজাৰত সেই নেমুৰ দাম হৈছেগৈ ১২০ৰ পৰা ১৫০ টকা। খুচুৰা বজাৰত প্ৰতিটো নেমু বিক্ৰী হৈছে ৪ৰ পৰা ৫ টকা দৰত। নগাঁৱৰ পৰা নীলোৎপল বৰাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। সংৰক্ষণক লৈ বাংলাদেশ উচ্চতম ন্যায়ালয়ৰ ঐতিহাসিক ৰায়। উচ্চতম ন্যায়ালয়ত খাৰিজ উচ্চ ন্যায়ালয়ৰ নিৰ্দেশ। ১৫১ জনৰ মৃত্যুৰ পাছত চৰকাৰী চাকৰিত সংৰক্ষণক লৈ ঐতিহাসিক ৰায় বাংলাদেশ উচ্চ ন্যায়ালয়ৰ। পূৰ্বৰ ৫৬% পৰা মাত্ৰ ৭% কমিল সংৰক্ষণ। পূৰ্বে মেধাৰ ভিত্তিত মাত্ৰ ৪৪% আবেদনকাৰী নিয়োগৰ ব্যৱস্থা আছিল বাংলাদেশৰ চৰকাৰী চাকৰিত। দেশজুৰি কেইবাদিন ধৰি চলা তীব্ৰ আন্দোলনৰ পাছত দিয়া উচ্চতম ন্যায়ালয়ৰ ৰায়ে ৫২ বছৰ ধৰি চলা ব্যৱস্থাত সংস্কাৰ আনিব বুলি আশা একাংশ প্ৰতিবাদকাৰীৰ। ঐতিহাসিক ৰায়টোত আন্দোলন প্ৰত্যাহাৰ কৰি ছাত্ৰ সমাজক শিক্ষানুষ্ঠানলৈ উভতি যোৱাৰ আহ্বান জনালে বাংলাদেশৰ উচ্চতম ন্যায়ালয়ে। আগৰ দৰে বাংলাদেশৰ চৰকাৰী চাকৰিত ৩০% সংৰক্ষণৰ সুবিধা ভোগ কৰিব নোৱাৰিব মুক্তিযোদ্ধাৰ পৰিয়ালৰ লোকে। সেই পৰিমাণ ৫% হ্ৰাস কৰাৰ নিৰ্দেশ বাংলাদেশৰ সৰ্বোচ্চ আদালতৰ। লগতে জনজাতিৰ বাবে থকা ১% আৰু প্ৰতিবন্ধীৰ লগতে তৃতীয় লিংগৰ আবেদনকাৰীৰ বাবে ১% সংৰক্ষণ বাহাল ৰখাৰ নিৰ্দেশক আদৰণি জনাইছে প্ৰতিবাদকাৰীয়ে। ১৯৭২ চনৰ পৰা বাংলাদেশৰ চৰকাৰী চাকৰিত চলি আছে ৫৬% সংৰক্ষণৰ ব্যৱস্থা, য'ত স্বীকৃতিপ্ৰাপ্ত মুক্তিযোদ্ধাৰ পৰিয়ালৰ বাবে ৩০%, মহিলাৰ বাবে ১০%, বিভিন্ন জিলাৰ বাবে ১০%, জনজাতিৰ বাবে ৫% আৰু প্ৰতিবন্ধীৰ বাবে ১% সংৰক্ষণৰ ব্যৱস্থা আছিল। এই ব্যৱস্থাৰ বিৰুদ্ধে চলা আন্দোলনৰ পাছতেই শ্বেখ হাছিনা চৰকাৰে ২০১৮ চনত বাতিল কৰিছিল মুক্তিযোদ্ধাৰ পৰিয়াল, মহিলা আৰু বিভিন্ন জিলাৰ বাবে থকা ৫০% সংৰক্ষণৰ ব্যৱস্থা। শ্বেখ হাছিনাৰ চৰকাৰৰ এই সিদ্ধান্তৰ বিৰুদ্ধে ২০১১ চনত উচ্চ ন্যায়ালয়ৰ দ্বাৰস্থ হৈছিল মুক্তিযোদ্ধাৰ ৭টা পৰিয়াল।
সেই গোচৰৰ আধাৰত পূৰ্বৰ দৰে সংৰক্ষণ ব্যৱস্থা চলাই থাকিবলৈ উচ্চ ন্যায়ালয়ে ৰায় দিয়াৰ পাছতেই ৰক্তাক্ত পৰিস্থিতিৰ সৃষ্টি হৈছে বাংলাদেশত সংৰক্ষণ ব্যৱস্থা বাতিলৰ দাবীত আন্দোলন বিয়পি পৰিছিল সমগ্ৰ বাংলাদেশত অশান্ত হৈ পৰিছিল ছাত্ৰ সমাজে আৰম্ভ কৰা শান্তিপূৰ্ণ প্ৰতিবাদ মখিমূৰ কৰিবলৈ প্ৰতিবাদকাৰীৰ ওপৰত জঁপিয়াই পৰিছিল আৰক্ষীৰ লগতে সেনাবাহিনী দেশজুৰি বন্ধ হৈ পৰিছিল শিক্ষানুষ্ঠান চৰকাৰে কৰ্তন কৰিব লগা হৈছিল ইণ্টাৰনেট সেৱা এনে পৰিস্থিতিত প্ৰাণৰ আশংকাত ভুগিছিল ভাৰতৰ ৮,০০০ৰো অধিক ছাত্ৰ ছাত্ৰীৰ লগতে কৰ্মসূত্ৰে বাংলাদেশত থকা ১৫,০০০ ভাৰতীয়ই অশান্ত পৰিস্থিতিৰ মাজত বাংলাদেশৰ বিভিন্ন চিকিৎসা মহাবিদ্যালয়ত পঢ়ি থকা একাংশ ছাত্ৰ ছাত্ৰী উভতি আহিল ভাৰতলৈ গ্লোবেল ইউনিভাৰ্চিটি পঢ়িব অসম বাঢ়িব অসম মোদী চৰকাৰৰ 3.0 প্ৰথমখন পূৰ্ণাংগ বাজেট দাখিল কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে দাখিল কৰা বাজেটত মুঠ 9টা বিশেষ গুৰুত্ব প্ৰদান নিয়োগ আৰু দক্ষতা বিকাশৰ বাবে প্ৰধানমন্ত্ৰীৰ 5খন আঁচনি 5 বছৰত 4.1 কোটি যুৱ নিয়োগৰ বাবে 2 লাখ কোটি টকা বান বিধ্বস্ত অসমলৈ কেন্দ্ৰীয় চৰকাৰৰ আৰ্থিক সহায় অসমৰ বান খহনীয়া নিয়ন্ত্ৰণৰ বাবে কেন্দ্ৰৰ বিশেষ পুঁজি ঘোষণা অসমৰ বান প্ৰতিৰোধ ব্যৱস্থাপনাৰ বাবে 2024-25 বৰ্ষৰ কেন্দ্ৰীয় বাজেটত বিশেষ গুৰুত্ব হ্ৰাস পাব কৰ্কট ৰোগৰ 3বিধ ঔষধৰ দাম কমিব সোণ ৰূপ প্লেটিনাম কাপোৰ জোতা চেণ্ডেল চামৰাৰ সামগ্ৰীৰ হ্ৰাস পাব দেশীয় মোবাইল ফোন আৰু পাৰ্টছৰ দাম প্লাষ্টিকৰ সামগ্ৰীত 25% দাম বৃদ্ধি আয়কৰৰ ষ্টেণ্ডাৰ্ড ডিডাকশ্যন 50,000ৰ পৰা 75,000 টকালৈ বৃদ্ধি আয়কৰৰ নিউ টেক্স ৰিজিমৰ অধীনত বিশেষ ৰেহাই বাজেটত 3 লাখ টকালৈ সম্পূৰ্ণ ৰেহাই হ'ব আয়কৰ 3 লাখৰ পৰা 7 লাখ টকালৈ 5%, 7ৰ পৰা 10 লাখ টকালৈ 10%, 10ৰ পৰা 12 লাখ টকালৈ 15% আৰু 15 লাখ টকাৰ ওপৰত 30% আয়কৰ আৰোপ বাজেট দাখিলৰ পাছতে ভাৰতীয় শ্বেয়াৰ বজাৰৰ 1% পতন নিফটি 50 সূচাংকৰ 1% হ্ৰাসেৰে 24,225 পইণ্ট স্পৰ্শ সেন্সেক্সৰো 80,024 পইণ্ট স্পৰ্শৰে 1% হ্ৰাস বাজেট দাখিলৰ পাছতে মাৰ্কিন ডলাৰৰ তুলনাত ভাৰতীয় টকাৰ মূল্য অভিলেখ ৰচি 83.69 লৈ হ্ৰাস বানৰ পিছতে ৰাজ্যত জাপানীজ এনচেফেলাইটিছৰ প্ৰাদুৰ্ভাৱ জাপানীজ এনচেফেলাইটিছ তথা জাপানীজ এনচেফেলাইটিছ সদৃশ ৰোগত আক্ৰান্ত হৈ শতাধিক লোকৰ মৃত্যু তিতাবৰত এগৰাকী কিশোৰীৰ বিপৰীতে কলিয়াবৰত এগৰাকী বৃদ্ধাৰ মৃত্যু বৰ্তমানেও বিভিন্ন জিলাত হাস্পতালে চিকিৎসাধীন শতাধিক জাপানীজ এনচেফেলাইটিছ ৰোধৰ বাবে স্বাস্থ্য বিভাগৰ বিশেষ পদক্ষেপ 24 ঘণ্টাৰ পিছতো নিখোজ বিশিষ্ট সংগীত শিল্পী ৰমেন বৰুৱাৰ নাই কোনো সন্ধান বিশিষ্ট সংগীত পৰিচালকগৰাকীৰ সন্ধানত ব্ৰহ্মপুত্ৰৰ বুকুত NDRF SDRFৰ অভিযান ব্ৰহ্মপুত্ৰৰ দিশে খোজ কাঢ়ি যোৱা দৃশ্য বন্দী হৈছিল CCTVত দিল্লীৰ পৰাই ৰমেন বৰুৱাৰ উদ্ধাৰ অভিযানত তদাৰক মুখ্যমন্ত্ৰীৰ আজি ঘোষণা হ'ব APSCৰ এডিও নিযুক্তি কেলেংকাৰীত দোষী সাব্যস্তৰ শাস্তিৰ পৰিমাণ APSCৰ অধীনত কৃষি বিভাগৰ উন্নয়ন বিষয়া নিযুক্তি কেলেংকাৰীত 32 জন অভিযুক্তক সোমবাৰে দোষী সাব্যস্তৰ ৰায় দিছিল আদালতে মূল খলনায়ক ৰাকেশ পাল সহ 32 জনক জেললৈ প্ৰেৰণ 11 জনক দোষমুক্ত ঘোষণা আদালতৰ আৰু মাজুলীৰ লোহিত খাবলুৰ গড়মূৰ নগৰ গাঁৱত চাঞ্চল্যকৰ ঘটনা নিজ গৃহতে পত্নীক জীৱন্তে জ্বলাই হত্যাৰ চেষ্টা পাষাণ স্বামী যাদৱ দাসৰ গুৰুতৰভাৱে অগ্নিদগ্ধ মহিলাক সংকটজনক অৱস্থাত যোৰহাট চিকিৎসা মহাবিদ্যালয়লৈ প্ৰেৰণ অভিযুক্ত যাদৱ দাসক আটক গড়মূৰ আৰক্ষীৰ হেডলাইন্স আগবঢ়াইছে ৰয়েল গ্লোবেল ইউনিভাৰ্চিটি পঢ়িব অসম বাঢ়িব অসম এইটো মাইথান ষ্টিল নহয় ওচৰ চুবুৰীয়াসকলে লগাইছে ষ্ট্ৰং মানে মাইথান ষ্টিল বিৰতি বিশেষ স্বাগতম জনাইছো বাজেট বিশেষ আৰু পুনে পুনে লৈ গৈছো প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ প্ৰতিক্ৰিয়া প্ৰথম প্ৰতিক্ৰিয়া বাজেটৰ পিছত ये जो न्यू मिडिल क्लास बना है ये बजट उनके सशक्तिकरण की निरंतरता का बजट है इन नौजवानों को अनगिनत नए अवसर देने वाला बजट है इस बजट से शिक्षा और स्किल को नई स्केल मिलेगी ये मिडिल क्लास को नई ताकत देने वाला बजट है ये जनजातीय समाज
दलित, पिछड़ों को सशक्त करने की मजबूत योजनाओं के साथ आया है। इस बजट से महिलाओं की आर्थिक भागीदारी सुनिश्चित करने में मदद मिलेगी। इस बजट से छोटे व्यापारियों, MSMEs को यानी कि लघु उद्योगों का उसकी प्रगति का नया रास्ता मिलेगा। बजट में मैन्युफैक्चरिंग पर भी बल है, इंफ्रास्ट्रक्चर पर भी बल है। इससे आर्थिक विकास को नई गति मिलेगी और गति को भी निरंतरता मिलेगी। साथियों, रोजगार और स्वरोजगार के अभूतपूर्व अवसर बढ़, ये हमारी सरकार की पहचान रही है। आज का बजट इसे और सुदृढ़ करता है। देश और दुनिया ने PLI स्कीम की सफलता देखी है। अब इस बजट में सरकार ने एम्प्लॉयमेंट लिंक्ड इंसेंटिव स्कीम की घोषणा की है। इससे देश में करोड़ों करोड़ों नए रोजगार बनेंगे। इस योजना के तहत जीवन में पहली नौकरी पाने वाले युवा की पहली तनख्वाह हमारी सरकार देगी। स्किल डेवलपमेंट और उच्च शिक्षा के लिए मदद हो या फिर 1 करोड़ नौजवानों को इंटर्नशिप की योजना, इससे गांव के गरीब के मेरे नौजवान साथी, मेरे बेटे बेटी देश की टॉप कंपनियों में काम करेंगे। उनके सामने संभावनाओं के नए द्वार खुलेंगे। हमें हर शहर, हर गांव, हर घर एंटरप्रेन्योर्स बनाना है। इसी उद्देश्य से बिना गारंटी के मुद्रा लोन की लिमिट को 10 लाख से बढ़ाकर 20 लाख रुपए किया गया है। इससे छोटे कारोबारियों, विशेष रूप से महिलाओं, दलित, पिछड़े, आदिवासी परिवारों में स्वरोजगार को बल मिलेगा। साथियों, हम सब लोग मिलकर भारत को ग्लोबल मैन्युफैक्चरिंग हब बनाएंगे। देश का MSME सेक्टर मध्यम वर्ग से जुड़ा हुआ है। एक प्रकार से MSME सेक्टर की ओनरशिप मध्यम वर्ग ही है और इसी सेक्टर से गरीबों को ज्यादा से ज्यादा रोजगार भी मिलता है। छोटे उद्योगों की बड़ी ताकत, उस दिशा में हमारा अहम कदम है। इस बजट में MSMEs के लिए ईज ऑफ क्रेडिट बढ़ाने वाली नई योजना का ऐलान किया गया है। मैन्युफैक्चरिंग और एक्सपोर्ट्स इकोसिस्टम को हर जिले तक ले जाने के लिए बजट में अहम घोषणा की गई है। ई-कॉमर्स, एक्सपोर्ट हब्स और फूड क्वालिटी टेस्टिंग के लिए 100 यूनिट्स, ऐसे कदमों से वन डिस्ट्रिक्ट वन प्रोडक्ट अभियान को गति मिलेगी। साथियों, ये बजट हमारे स्टार्टअप्स के लिए, इनोवेशन इकोसिस्टम के लिए ढेर सारे नए अवसर लेकर आया है। स्पेस इकोनॉमी को बढ़ावा देने के लिए
1000 करोड़ रुपए का फंड हो, एंजल टैक्स हटाने का फैसला हो, ऐसे कई सारे कदम इस बजट में उठाए गए हैं। साथियों, रिकॉर्ड हाई कैपेक्स इकोनॉमी का एक ड्राइविंग फोर्स बनेगा। 12 नए इंडस्ट्रियल नोड्स, देश में नए सैटेलाइट टाउन्स का विकास और 14 बड़े शहरों के लिए ट्रांजिट प्लान, इससे देश में नए इकोनॉमिक हब विकसित होंगे और बहुत बड़ी संख्या में नए रोजगार बनेंगे। साथियों, आज डिफेंस एक्सपोर्ट्स रिकॉर्ड स्तर पर है। इस बजट में डिफेंस सेक्टर को आत्मनिर्भर बनाने के लिए अनेक प्रावधान किए गए हैं। आज पूरी दुनिया में भारत के प्रति आकर्षण बढ़ा है और भारत में टूरिज्म के क्षेत्र में नई संभावनाएं बनी हैं। टूरिज्म क्षेत्र गरीब और मध्यम वर्ग के लिए कई अवसर लेके आता है। इस बजट में टूरिज्म क्षेत्र पर भी विशेष बल दिया गया है। साथियों, एनडीए सरकार ने पिछले 10 साल में ये सुनिश्चित किया है कि गरीब और मध्यम वर्ग को लगातार टैक्स से राहत मिलती रहे। इस बजट में भी इनकम टैक्स में कटौती और स्टैंडर्ड डिडक्शन में भी वृद्धि का फैसला लिया गया है। टीडीएस के नियमों को भी सरल किया गया है। इन कदमों से हर टैक्स पेयर को अतिरिक्त बचत होने वाली है। साथियों, देश के विकास के लिए भारत के पूर्वी क्षेत्र का संपूर्ण विकास पूर्वोदय के विजन द्वारा हमारे इस अभियान को नई गति, नई ऊर्जा मिलेगी। हम पूर्वी भारत में कई महत्वपूर्ण इंफ्रास्ट्रक्चर जैसे हाईवेज, वाटर प्रोजेक्ट्स और पावर प्रोजेक्ट्स का निर्माण कर विकास को नई गति देंगे। साथियों, इस बजट का एक बहुत बड़ा फोकस देश के किसान है। अन्न भंडारण के लिए दुनिया की सबसे बड़ी स्कीम के बाद अब हम वेजिटेबल प्रोडक्शन क्लस्टर्स बनाने जा रहे हैं। इससे एक और छोटे किसानों को फल, सब्जियों, अन्य उपज के लिए नए बाजार मिलेंगे, बेहतर दाम मिलेंगे, तो दूसरी ओर हमारे मध्यम वर्ग के लिए फल, सब्जियों की उपलब्धता बढ़ेगी और परिवार के लिए पोषण भी सुनिश्चित होगा। कृषि क्षेत्र में भारत का आत्मनिर्भर बनना समय की मांग है। इसलिए दलहन, तिलहन की पैदावार बढ़ाने के लिए किसानों को मदद की घोषणा की गई है। साथियों, देश में गरीबी समाप्त हो, गरीब का सशक्तिकरण हो, इस दिशा में भी आज के बजट में प्रमुख घोषणाएं की गई है। गरीबों के लिए 3 करोड़ नए घर बनाना तय हुआ है। जनजातीय उन्नत ग्राम अभियान सेचुरेशन अप्रोच के साथ 5 करोड़ आदिवासी परिवारों को मूलभूत सुविधाओं से जोड़ा जाएगा। इसके अलावा ग्राम सड़क योजना 25,000 नए ग्रामीण क्षेत्रों को ऑल वेदर रोड से जोड़ेगी। इसका लाभ देश के सभी राज्यों के दूर दराज गांवों को मिलेगा। साथियों, आज का बजट नए अवसर, नई ऊर्जा लेकर आया है। ये ढेर सारे नए रोजगार, स्वरोजगार के अवसर लेकर आया है। ये बेटर ग्रोथ और ब्राइट फ्यूचर लेकर आया है।
आज का बजट भारत को दुनिया की तीसरी सबसे बड़ी आर्थिक ताकत बनाने के उस पूरी प्रक्रिया में कैटलिस्ट का काम करेगा। विकसित भारत की एक ठोस नींव रखेगा। सभी देशवासियों को बहुत बहुत शुभकामनाएं। प्रधानमंत्री नरेंद्र मोदी हमारो हमारा समस्या बजेट विश्लेषण बुझाই দিব। নেহৰুৰ পৰা মোদীলৈকে যদি আপুনি চায় এখন ওৱান অফ দ্য বেষ্ট বাজেট বুলি মই ক'লোঁ, কিন্তু এইখিনিতে মোৰ এটা কথা আছে, অনুৰোধ আছে যে উত্তৰ পূৰ্বাঞ্চলৰ পৰা দক্ষিণ পূব এছিয়ালৈ যাবৰ কাৰণে আৰু ব্যৱসায় বাণিজ্য বঢ়াবলৈ গ্ৰেট ইষ্টাৰ্ণ কৰিডৰ নামেৰে এই জেগাটুকুৰা নামাকৰণ কৰা যাওক। সেইখিনি মোৰ ব্যক্তিগত কথা। হয় হয় এই বাজেটখনত এতিয়ালৈকে মই যিখিনি দেখিছোঁ, মই ব্যক্তিগতভাৱে মই এটা ক্ষেত্ৰতে যথেষ্ট সুখী যে এইখন এখন এমপ্লয়মেণ্ট অৰিয়েণ্টেড বাজেট আৰু স্কিলিং এমপ্লয়মেণ্ট MSME স্কিলিঙৰ ক্ষেত্ৰত যথেষ্ট খালি এটা বস্তু আমি খালি অলপমান চাব, আমি মানে সেইটো হয়তো চৰকাৰে নিশ্চয় চকু ৰাখিব, যিটো আমাৰ কেপেক্সৰ কথা কোৱা হৈছে বা বাকী আমাৰ এই হেৰিৰ কাৰণে নিয়োগ সৃষ্টিৰ ক্ষেত্ৰত যিখিনি ব্যৱস্থাৰ কথা কোৱা হৈছে, তাৰে কিছুমান বস্তুত আমাৰ অলপ ছাপ্লাই ছাইড বায়াছ কিছুমান থাকে, য'ত আমাৰ এমপ্লয়মেণ্ট ইলাষ্টিচিটিটো অলপমান কম হয়। সেইকাৰণে সেই বস্তুখিনি সেই যদি আমাৰ হেৰিটো এড্ৰেছ কৰে, তেতিয়াহ'লে আমাৰ ডেফিনেটলি আমাৰ এমপ্লয়মেণ্ট জেনেৰেশ্যনৰ ক্ষেত্ৰত যথেষ্ট হয়। এই বাজেটখনত নৰ্থ ইষ্টৰ কাৰণে আৰু এটা স্পেচিয়েল আছিলে, ইণ্ডিয়ান পোষ্টেল বেংক ব্ৰাঞ্চৰ 1500 ব্ৰাঞ্চ খুলিব। 1500 ব্ৰাঞ্চ হ'ব। ইয়াতে কি হয়, এমপ্লয়মেণ্ট জেনেৰেশ্যন হ'ব। কিন্তু মই এটা বেলেগ কথা কৈছোঁ, এই বাজেটত যে এটা উল্লেখ কৰিছিলে বেংকৰ পৰীক্ষাবোৰ আমাৰ ল'ৰা ছোৱালীয়ে তেনেই কম পায়। য়েছ, সেইটোতো বেলেগ কথা। এতিয়া ইয়াৰ প্ৰতি মই এটা বেলেগ এটা কথা কৈছোঁ, এই বাজেটখনত আমি এতিয়ালৈকে আলোচনা কৰা সেই বিষয়টো হৈছে যে ভাৰতবৰ্ষৰ যিটো পইচা ৰুপি যিটো হৈছে, ৰুপি ডেভেলপমেণ্টৰ কাৰণে স্পেচিয়েল পেকেজ লৈছে। কাৰণ এই কথাটো আমি এইকাৰণেই জানিবলগীয়া হয়, বিশ্ব মাৰ্কেটত সদায় কি হয়, আমি ডলাৰত বস্তু কিনিব লাগে, ডলাৰত বেচিব লাগে। কিন্তু এইবাৰ বাজেটত কি হৈছে যে ৰুপি যিটো ভাৰতবৰ্ষৰ যিটো পইচা, সেই পইচাটো গ্ৰ'থ ৰেট বনাই চাউথ ইষ্ট এছিয়া, চেণ্ট্ৰেল এছিয়াত চবতে মানে গাল্ফ কাণ্ট্ৰিত যাতে আমি আমাৰ পইচা দি আমি যাতে মাৰ্কেটিংটো কৰিব পাৰোঁ। কাৰণ এইটোৱে কি বেনিফিট হ'ব, তেতিয়া আপুনি চাওক US-ৰ কাৰণে এটা ডাঙৰ সংকট হৈ আহিব। কাৰণ আমি যেতিয়া বস্তু কিনো কোনোবা এখন দেশৰ পৰা, প্ৰথমে আমি ডলাৰলৈ কনভাৰ্ট কৰিব লাগে, তেতিয়া 2.5% USA পাই যায়। আকৌ সেইখন দেশৰ পইচালৈ কনভাৰ্ট কৰিবৰ কাৰণে আকৌ পইচা দিব লাগে 2.5 মানে 5%। 1 কোটি টকাত মানে আমি 5 লাখ টকা ইউনাইটেড ষ্টেট অফ আমেৰিকাত দি দিব লাগে। কিন্তু এইখন চৰকাৰ আটাইতকৈ ডাঙৰ বুলি কৈছোঁ মই। সেইকাৰণে কৈছোঁ যে এইখন বাজেট মানে এখন দূৰদৰ্শী বাজেট। কাৰণ দূৰদৰ্শী এই কাৰণে, যেতিয়া আমি আজি সদায় ডলাৰৰ পিছত দৌৰি থাকিব লাগে, আৰু মই ভাবোঁ খুব কম সময়ৰ ভিতৰতে আমি চাউথ ইষ্ট এছিয়া, চেণ্ট্ৰেল এছিয়া, গাল্ফ কাণ্ট্ৰি চবতে মানে মাইক্ৰনেছিয়া, পলিনেছিয়া, আমি আমাৰ নিজৰ মাৰ্কেট ৰাছিয়াৰ লগত আমি কৰিয়ে আছোঁ। এইটোৱে কি হ'ব ইণ্ডাষ্ট্ৰি ক্ষেত্ৰত, কিন্তু আমি ডাইৰেক্ট US-ক মানে আগ দেখুৱাই দিছোঁ, চকু দেখুৱাই দিছোঁ। গতিকে এইটো একদম পজিটিভ চাইড, এখন ভাল বাজেটেই। কিন্তু নৰ্থ ইষ্টৰ কাৰণে আৰু পাব লাগিছিলে, অসমৰ কাৰণে, সেইটো ক্ষেত্ৰত মই অকণমান দুখী। ডক্টৰ ডাঙৰীয়া, মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ যিটো দূৰদৰ্শী যিটো আমাৰ ভিজন, বিশেষকৈ ভাৰতবৰ্ষৰ স্বাধীনতা যেতিয়া 100 বছৰ সম্পূৰ্ণ হ'ব 2047 চনত, 47 চনলৈকে ভাৰতবৰ্ষই কেনেকৈ ধৰণে যাব, তাৰ এটা ৰূপৰেখা ইতিমধ্যে তৈয়াৰী কৰা হৈছে। আৰু এই বাজেটখনত তাৰ যথেষ্টখিনি ৰিফ্লেকশ্যন আমি দেখিলোঁ। এতিয়া ভাৰতবৰ্ষত আগবঢ়াই নিবৰ কাৰণে আটাইতকৈ ডাঙৰ কথা হৈছে যে এইবাৰ বাজেটখনত আমাৰ কেপিটেল এক্সপেণ্ডিচাৰ 11,11,000 কোটি, লগত গ্ৰাণ্টছ ইন এইড ফৰ ক্ৰিয়েশ্যন অফ কেপিটেল এছেটছ, এইটো আমি কেপিটেল এক্সপেণ্ডিচাৰ বুলি ধৰি যদি প্লাছ কৰি লওঁ, তেতিয়াহ'লে আমাৰ প্ৰায় 15 লাখ কোটি টকা কেপিটেল এক্সপেণ্ডিচাৰ। এইটো সৰ্বকালৰ হায়েষ্ট। গতিকে মই ভাবোঁ যে মোদী ডাঙৰীয়াই আজি মোদী ডাঙৰীয়াৰ নেতৃত্বত যিখিনি নিৰ্মলা সীতাৰমণ ডাঙৰীয়ানীয়ে বাজেটখনত বিষয়খিনি আনিছে, নিশ্চিতভাৱে আমি বিশ্বৰ অৰ্থনৈতিক মানচিত্ৰত ভাৰতবৰ্ষই এটা খুব শক্তিশালী স্থান ল'বৰ কাৰণে সক্ষম হ'ব। আৰু আমাৰ ইণ্টাৰনেল যিবিলাক চেলেঞ্জ আছিলে, সেই চেলেঞ্জবিলাক এবাৰ এড্ৰেছ হৈছে। বিশেষকৈ নিবনুৱা সমস্যাটো আমাৰ এটা ইণ্টাৰনেল চেলেঞ্জ।
গতিকে আজি আমাৰ এডুকেশ্যনৰ লগত স্কিলক লিংকিং কৰাৰ যোগেদি আজি যিটো এটা ফোকাছ দিয়া কিন্তু এইটোত মানে মই এটা কথা চাওক আমাৰ এটা ডাঙৰ যিখিনি ফোকাছ দিছে স্কিম আছে আমাৰ যিখিনি যেতিয়া সমস্যা সমাধান হ'ব আমাৰ ফোকাছ দিয়া অসমীয়া ল'ৰা ছোৱালীয়ে বেনিফিট নাপায় বা আমাৰ এতিয়া লাৰ্জেষ্ট মাইগ্ৰেটৰী কমিউনিটি স্কিল ডেভেলপমেণ্ট কমিউনিটি মালায়ালীসকল আছে তামিলসকল আছে বিহাৰ ইউপিত আছে গতিকে তেওঁলোকে পাই যাব আমাৰ মই এটা কথা বিশ্বাস কৰোঁ আমাৰ যিটো স্কিল গেপ যিটো ৰিপৰ্ট আছে নেশ্যনেল স্কিল ডেভেলপমেণ্ট কৰ্পৰেশ্যনৰ ফালৰ পৰা যিটো ইয়াত স্কিল ষ্টাডি কৰা হৈছিলে আমাৰ ৰাজ্যখনত প্ৰায় ৪৫ লাখ এনেকুৱা ধৰণৰ এমপ্লয়েবিলিটি চান্সেছ থকা মানুহৰ স্কিল গেপ আছে বিভিন্ন ছেক্টৰত যিটো তেখেতে এচি মেকানিকৰ কথা ক'লে ইভেন আপুনি ড্ৰাইভাৰ যদি আপুনি চাই যিমান ড্ৰাইভাৰ লাগে গতিকে স্কিল গেপ যিটো স্কিল গেপ ষ্টাডিটোক আজি যেনেকৈ আজি বাজেটৰ এড্ৰেছ হৈছে মই ভাবোঁ যে আমাৰ ৰাইজে এইবাৰ এতিয়া চান্স ল'ব লাগে আমাৰ ইনষ্টিটিউটবিলাকে এতিয়া সুবিধা ল'ব যে এইটো কমপক্ষে আৰু যেতিয়া অসমৰ বাহিৰলৈ আৰু প্ৰডাক্ট মই আপোনাক কৈছোঁ মই ২-৩ লাখ বিদেশলৈ যাব লাগিব ব্যক্তিগতভাৱে মই ৰাজনীতিত অহাৰ আগতে মই স্কিল ডেভেলপমেণ্টৰ কামেই কৰিছোঁ গতিকে এই ছেক্টৰটোৰ মানে মোৰ পূৰা বিশ্বাস আছে আৰু মোদী ডাঙৰীয়াক মই সেইকাৰণে একদম অন্তৰৰ পৰা ধন্যবাদ জনাইছোঁ ভাৰতবৰ্ষ যেতিয়া স্কিল হ'ব আমাৰ স্কিল মেন ফ'ৰ্চ যেতিয়া ভাৰতবৰ্ষৰ হাতত থাকিব ভাৰতবৰ্ষই বিশ্বত মানে যিটো বাকী ঠিকে আছে বিশ্বক আমি নিয়ন্ত্ৰণ কৰিব পলিচি এখন বনাই চাওক সুভাষ জট্টোপাধ্যায় মোৰ সেইটো কথা আপোনাৰ আগতে নিমত নাই ডাঙৰ কথাটো মোৰ সমস্যাটো হ'ল কনচাৰ্ণ এতিয়া ৰাজীৱপুৰত ডাঙৰীয়াই কৈছে যে নৰ্থ ইষ্টে পোৱা নাই কিন্তু মই কৈছোঁ যে নৰ্থ ইষ্ট মই আৰু পাব লাগিলে পাইছে নৰ্থ ইষ্ট সাউথ ইষ্ট এছিয়াৰ হ'ব আজি তেখেতে যিটো সাউথ ইষ্ট এছিয়াৰ কাৰণে যিটো আমাৰ কৰিডৰৰ কথা কৈছে আৰু অলপ পাব লাগে আজি সেমি কণ্ডাক্টৰ ইণ্ডাষ্ট্ৰি ইয়াত অহাৰ লগে লগে ইয়াৰ কিন্তু বাটটো মুকলি হৈছে কথাটো আমি স্বীকাৰ কৰিব লাগিব মই দাদা এইটো কোৱা নাই মই আপোনাক কৈছোঁ যে আৰু পাবলৈ মানে স্কোপ আছে আৰু পাবই লাগিব ডেফিনেটলি পাব লাগিব সেই চাৰ্টটো আমাৰ অসমৰ ল'ৰা ছোৱালীৰ কাৰণে খাপ নাখায় উচ্চ শিক্ষা হওক এমপ্লয়েবিলিটি হওক গতিকে সেই চোলাটো আমাৰ ইয়াত খাপ নাখায় মোৰ কনচাৰ্ণ সেইটো আমাৰ ইয়াত এটা গণ্ডগোল আছে সেই হাৰত নাপাওঁ ইয়াত এটা গণ্ডগোল আছে চাওক আমাৰ এখন নলেজ কমিশ্যন আছে সেই নলেজ কমিশ্যনৰ কাম আছিলে কি হৈছিলে যে এডুকেশ্যন ছেক্টৰ এই যিখিনি আজি আহিছে যে IT ছেক্টৰ বহুদিন আমি নলেজ কমিশ্যন কাৰণে এক্টিভ নাই আৰু কি হৈছে এই বস্তুটো এইকাৰণে প্ৰাইম মিনিষ্টাৰে জোৰ দি আছে নলেজ কমিশ্যন আকৌ ৰিভাইভ কৰি এক্টিভ কৰা চাওক এতিয়া গভৰ্ণমেণ্টৰ ফ'কাছ হ'ল ইলেক্ট্ৰনিক প্ৰডাকশ্যনৰ এটা হাব হ'ব লাগে ইলেক্ট্ৰনিক প্ৰডাকশ্যনৰ হাবটো এতিয়া নৰ্থ ইষ্টে হ'ব অসমে হ'ব নি চাওক কিন্তু নাই প্ৰডাকশ্যন আপোনাক মই আপোনাক কৈছোঁ যে আজি সাউথ ইষ্ট এছিয়া ফ'কাছ কৰি সুভাষ জট্ট ডাঙৰীয়া এটা কথা নৰ্থ ইষ্ট মানে হ'ল নিউ ইঞ্জিন ফৰ ডেভেলপিং ইণ্ডিয়া এনেকুৱা কাহিনী বহুত শুনি আছো আজি অলপ দিনৰ পৰা আজি শুনি কিছুমান কথা শুনি বিৰক্ত হৈ গ'লো সেমিকণ্ডাক্টৰ প্ৰকল্পই মানচিত্ৰত আমাক শক্তি দিব কিন্তু সংখ্যা নিয়োগৰ তেনেই কম সংখ্যা সেমিকণ্ডাক্টৰ বা এইবোৰৰ নৰ্থ ইষ্ট ডেভেলপমেণ্টৰ আটাইতকৈ ডাঙৰ কথা জোখত দেখুৱাব পাৰিলে নৰ্থ ইষ্ট ডেভেলপমেণ্টৰ আটাইতকৈ ডাঙৰ কথাটো মই কৈছোঁ আমাৰ কাৰণে বিজনেছ মাৰ্কেটটো ক'ত আছিল সেইকাৰণে MSMEs গুৰুত্বটো আছে আমাৰ কাৰণে বিজনেছ মাৰ্কেটটো ক'ত আছিলে চব আমি যদি ৰাস্তাটো খুলিব পাৰিলো মোৰে হৈ আমি ছিংগাপুৰলৈকে বাই ৰোড কাৰ যাব পাৰিলোহেঁতেন আমাৰ বিজনেছ বাঢ়িলে আমি যদি ষ্টিল হাইৱে অফ ইণ্ডিয়াটো এইটো খুলিব পাৰিলোহেঁতেন যিটোৱে ম্যানমাৰ চাইনা আৰু কানেক্ট কৰিছে আমাৰ মাৰ্কেটটো বাঢ়িলেহেঁতেন গতিকে আমি সেই বস্তুটো কিন্তু জোৰ দিব লাগে আজি আমি যে এই বস্তুটো চাওক সাউথ ইষ্ট এছিয়াত আমাৰ ডমিনেণ্ট নাই কাৰণ আমি যদি নৰ্থ ইষ্টত থাকি যদি এই চাৰিফালে ষ্টেটকেইখনৰ কাণ্ট্ৰিকেইখনৰ লগত যদি আমি আজি ইয়াৰ পৰা ছিংগাপুৰলৈকে বাই ৰোড যাব পৰা কেপাচিটি আছে গতিকে আমাৰ বস্তুখিনি যদি আমি সাউথ ইষ্ট এছিয়াক টাৰ্গেট লওঁ সাউথ ইষ্ট এছিয়া যদি মেডিকেল টাৰ্গেট কাৰণ সেই মানুহখিনি দিল্লী যায় আমি যদি গুৱাহাটীত ৰখাই দিব পাৰোঁ টুৰিজিম ছেক্টৰত গতিকে আমি বহুতখিনি আগবাঢ়িব পাৰোঁ কাৰণ আমাৰ স্কোপ আছে স্কোপখিনি কিন্তু আমি বনাব লাগিব মই এটা লাইন এটা বাক্য বৰপূজাই এটা আপোনাৰ চলাম বৰপূজাই এটা বাক্য ভাৰত চৰকাৰে প্ৰতি মাহে যদি প্ৰতিজন অসমীয়া মানুহ বা অসমৰ মানুহলৈ পইচা পঠালে হয় ৬,৬০০ টকা মানি অৰ্ডাৰত পালেহেঁতেন ইমানেই টকা দিছে টকাৰ উচিত ব্যৱহাৰ হৈছে নে নাজানো কিন্তু এই বাজেটখন অতি ভাল বাজেট ডক্টৰ ডাঙৰ এটা বাক্য ইতিমধ্যে কেন্দ্ৰীয় চৰকাৰৰ যিটো আমাৰ মিনিষ্ট্ৰী অফ কমাৰ্চ এণ্ড ইণ্ডাষ্ট্ৰী তেখেতসকলে ইতিমধ্যে উত্তৰ পূব ট্ৰান্সফৰ্মেটিভ ইণ্ডাষ্ট্ৰিয়েলাইজেশ্যন স্কিম উন্নতি 2024 ইতিমধ্যে দিছে প্ৰজেক্ট গাইডলাইনছ ইতিমধ্যে আহিছে গতিকে এইবিলাকৰ আমি বেনিফিট ল'ব ইয়াতে মানে অন্তিম বাক্য মাৰি দিব সেইটো আপুনি কৈছিলে সেইটো মাৰি দিলে খুব ভাল হয় মাৰি দিলে মানে ভাল হয় কিন্তু ইয়াৰ সুবিধা অৰিয়েণ্টেড বাজেট এমপ্লয়মেণ্ট অৰিয়েণ্টেড বাজেট আই এম হেপী ধন্যবাদ জনাইছোঁ আশা কৰিছোঁ বাজেট আপোনালোককো স্পৰ্শ কৰিবলৈ সক্ষম হ'ব আমাকো স্পৰ্শ কৰিব সকলোৰে ভাল হওক বুলি আশা কৰিছোঁ বাজেটত আৰু বিভিন্ন প্ৰতিক্ৰিয়া আহিছে সমালোচনা আহিছে কণ্ঠকমৰ পিছত আমি সেয়া সকলো জনাম মই বিদায় লৈছোঁ ধন্যবাদ
এইটো মাইথান ষ্টীল নহয় ওচৰ চুবুৰীয়াসকলে লগাইছে ষ্ট্ৰং মানে মাইথান ষ্টীল মেঘালয়ৰ ডাউকি সীমান্তৰে 405 গৰাকী কৰিমগঞ্জৰ সুতাৰকান্দি সীমান্তৰে 71 গৰাকী চিকিৎসা বিজ্ঞানৰ ছাত্ৰ ছাত্ৰী উভতি আহিছে ভাৰতলৈ দেওবাৰে ধুবুৰী হৈ 305 গৰাকী আৰু ত্ৰিপুৰা সীমান্তৰে 665 গৰাকী ছাত্ৰ ছাত্ৰী উভতি অহাৰ পাছতেই সংৰক্ষণৰ ব্যৱস্থাক লৈ ঐতিহাসিক ৰায় দিলে বাংলাদেশ উচ্চতম ন্যায়ালয়ে এই ৰায়ৰ পাছতে বাংলাদেশৰ পৰিস্থিতি শান্ত হোৱালৈ বাট চাইছে ভাৰতলৈ উভতি অহা ছাত্ৰ ছাত্ৰীয়ে বহুত বেয়া পৰিস্থিতি আমি মানে 0.1% আমি নিজৰ মানে নিজে বাছি মেলি অহা লিখা হৈছে মানে আমি যেতিয়া হোষ্টেলৰ পৰা আমি পলাইছো হোষ্টেলৰ আমাকতো কোনো হেল্প কৰিব পৰা মানুহ নাছিলে তাত তেতিয়া মানে আমাৰ সিনিয়ৰ এজনে তেওঁলোকৰ বেটছমেন এজন তাৰ লোকেল এজনক মানে কন্টেক্ট কৰিলে তেতিয়া তেওঁ এখন এম্বুলেন্স দি আমাক হোষ্টেলৰ পৰা উলুৱাই আনিছে পৰিস্থিতি শান্ত হলে বাংলাদেশলৈ উভতি গৈ আধৰুৱা প্ৰশাসনা সম্পূৰ্ণ কৰাৰ আশা কৰিছে ছাত্ৰ ছাত্ৰীসকলে নিউজ ডেস্ক ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট এৰা ধৰা বুজা পৰা নীতিৰে চলিব লাগিব বিৰোধী বিভাজিত হলেই লাভ হ'ব বিজেপিৰ অখিল ভূপেনৰ যুঁজৰ মাজত মধ্যস্থতাকাৰীৰ ৰূপত লুৰিণজ্যোতি গগৈ এই সময়ছোৱাত আমাৰ বিৰোধী দলৰ প্ৰতিটো ৰাজনৈতিক দলৰ সন্মানীয় সভাপতি বা নেতাসকলে সকলোৱে সংযমেৰে ধৈৰ্য সহকাৰে বিজেপিক পৰাভূত কৰাৰ ৰণকৌশলটো তৈয়াৰ কৰিবৰ কাৰণে সকলোকে আহ্বান জনাইছোঁ প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা আৰু ৰাইজৰ দলৰ সভাপতি অখিল গগৈৰ মাজত চলি থকা বাদ বিবাদক লৈ সকিয়নি বিৰোধী ঐক্যৰ সাধাৰণ সম্পাদক লুৰিণজ্যোতি গগৈৰ গতিকে মানুহৰ মাজত অহা এই আত্মবিশ্বাস আশাবাদী ৰাজনৈতিক পৰিৱেশ ভংগ হ'বলৈ নিদিব এইটো বিৰোধী ঐক্য মঞ্চৰ সাধাৰণ সম্পাদক হিচাপে মই সকলোকে আহ্বান জনাইছোঁ 5 সমষ্টিৰ উপ নিৰ্বাচনত অকলে প্ৰতিদ্বন্দ্বিতা কৰাৰ হুংকাৰ দিছিল প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই এতিয়াতো শুনক কোনো ৰাজনৈতিক দলেতো আৰু ঘৰত বহি নাথাকে